আৰু আমি নিশ্চয় আমাৰ মূল অনুষ্ঠান আৰম্ভ কৰিবৰ কাৰণে সাজু হৈছোঁ সকলোৱে। সকলোলৈকে সুপ্ৰভাত জনালোঁ। শ্ৰদ্ধাৰ আৰু মৰমৰ অংশগ্ৰহণকাৰীসকল আৰু অভ্যাগতসকল, আমি আজি এই 16 দিনীয়া যি আমাৰ কেম্পেইন হৈছিলে সজাগতা কেম্পেইন, সেই সজাগতা কেম্পেইন আমাৰ ব্লক, ডিষ্ট্ৰিক্ট আৰু ভিলেজ মানে অংগনবাদী আমাৰ লেভেললৈকে চলিছিল আৰু তাৰ এইটো হৈছে এটা সমাপন কাৰ্যসূচী আৰু এই সমাপন কাৰ্যসূচীত আমাৰ লগত ASRLM আৰু NSS নেশ্যনেল ছাৰ্ভিচ স্কিম তেওঁলোকো WCD ডিপাৰ্টমেণ্টৰ লগত জড়িত হৈছে। গতিকে এই সমাপন কাৰ্যসূচী আমি প্ৰথমেই মঞ্চলৈ আমন্ত্ৰণ জনাবলৈ পাই সুখী হৈছোঁ। আমাৰ শ্ৰদ্ধাৰ মাননীয় মুকেশ চন্দ্ৰ সাহু ছাৰ, তেখেত অসম চৰকাৰৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী WCD ডিপাৰ্টমেণ্টৰ। মই অনুষ্ঠানলৈ মঞ্চলৈ আমন্ত্ৰণ জনাবলৈ পাই আনন্দিত। আমাৰ ছেক্ৰেটাৰী পাৰ্থপ্ৰতিম মজুমদাৰ ছাৰ, WCD ডিপাৰ্টমেণ্ট. I'd like to invite Miss Madhulika Jonathan from UNICEF. She is the CEO of Assam and Northeast UNICEF. And আৰু মই তেখেতসকলক এখনি ফুলাম আৰনাইৰে সম্বৰ্ধনা জনাবৰ কাৰণে মই ললিতা ডেকা আৰু অনিন্দিতা ডেকাক অনুৰোধ জনালোঁ যাতে আমাৰ জইণ্ট ডাইৰেক্টৰ বাইদেউ, ডেপুটি ডাইৰেক্টৰ বাইদেউসকল আছে, তেখেতসকলে কোঅৰ্ডিনেট কৰি দিয়ে অনুষ্ঠানটো আৰু তেখেতসকলক এখনি ফুলাম আৰনাইৰে সম্বৰ্ধনা জনায়। এখনি এৰী চাদৰেৰে সম্বৰ্ধনা জনাব শ্ৰীযুত মুকেশ চন্দ্ৰ সাহু ছাৰক। সম্বৰ্ধনা জনাব। এখনি ফুলাম এৰী চাদৰেৰে সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনালোঁ আমাৰ ছেক্ৰেটাৰী ছাৰ পাৰ্থপ্ৰতিম মজুমদাৰ ছাৰ। শ্ৰীমতী কুঞ্জলতা লাচন আৰু জইণ্ট ডাইৰেক্টৰ শ্ৰীমতী সংগীতা বৰঠাকুৰ বাইদেৱে সম্বৰ্ধনা জনাইছে। এতিয়া সম্বৰ্ধনা জনাব শ্ৰীমতী মধুলিকা জনাথন। ডাইৰেক্টৰ শ্ৰীযুত বিভাস মোদী ছাৰক সম্বৰ্ধনা জনাব ডেপুটি ডাইৰেক্টৰ স্মৃতিৰেখা দত্ত বৰা বাইদেউ। এতিয়া মই আমাৰ অভ্যাগতসকলক মূল অনুষ্ঠান আৰম্ভ কৰাৰ আগতে এগছি বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভ কৰিবৰ কাৰণে অনুৰোধ জনালোঁ। বন্তি প্ৰজ্বলনত সহায় কৰিব জইণ্ট ডাইৰেক্টৰ স্মৃতিৰেখা, জইণ্ট ডাইৰেক্টৰ সংগীতা বৰঠাকুৰ বাইদেউ আৰু ডেপুটি ডাইৰেক্টৰ স্মৃতিৰেখা দত্ত বাইদেউ আৰু কুঞ্জলতা লাচন। বন্তি ধন্যবাদ আটাইকে। শ্ৰদ্ধাৰ ডাইৰেক্টৰ বিভাস মোদী ছাৰ, তেখেতৰ তৎপৰতা আৰু গাইডেন্সত আমাৰ এই 16 দিনীয়া কাৰ্যসূচীৰ সমাপন অনুষ্ঠানলৈ আমি গৈ আছোঁ। কাৰ্যসূচী সমাপ্ত কৰি তেখেতক মই সকলোকে উদ্দেশ্যি ৱেলকাম ভাষণ দিবৰ কাৰণে অনুৰোধ জনালোঁ। Good morning to you all. Respected Sri Mukesh Sahu sir, Principal Secretary in our department. Respected Parthopratim Majumdar, Secretary in WCD department. Respected Madhulika ma'am from UNICEF.
and all dignitaries invited here from different organizations, our officials and all NGOs representatives and representatives from different organizations. আজি এই কনক্লুডিং সেশনত আমি আটাই একত্রিত হই আমি কি পরিক্রমার মাধ্যমেৰে এই কাৰ্যসূচী আৰম্ভ কৰি শেষ পৰ্যায়ত উপনীত হৈছোঁ সেইখিনিৰে এটা সৰু বিশ্লেষণ দাঙি ধৰিব বিচাৰিছোঁ যে অসমৰ মহিলা আৰু শিশু বিকাশ বিভাগে সঞ্চালকালয়ৰ উদ্যোগত যোৱা বিগত বৰ্ষৰ পৰাই 16 দিনীয়া মহিলা আৰু কন্যা শিশুৰ ওপৰত হোৱা নিৰ্যাতনৰ বিৰুদ্ধে নৱেম্বৰ 25 তাৰিখৰ পৰা ডিসেম্বৰৰ 10 তাৰিখ এক পষেকজোৰা সজাগতা কাৰ্যসূচী গোটেই অসমতে আমি হাতত লৈছোঁ বিগত বৰ্ষত ৰাজ্যিক সম্পদ কেন্দ্ৰ আগতে যেটো SRCW আছিল এতিয়া ষ্টেট হাব ফৰ এম্পাৱাৰমেণ্ট অফ উইমেন আৰু ইউনিসেফৰ কাৰিকৰী সহযোগিতাত অনুষ্ঠিত কাৰ্যসূচীত প্ৰায় 1,20,000ৰ ওপৰত পুৰুষ মহিলাই অংশগ্ৰহণ কৰিছিল আৰু আমি এই গোটেই প্ৰক্ৰিয়াটো ডকুমেন্টেশন কৰিলোঁ ক্ষেত্ৰসমূহৰ পৰা পোৱা সঁহাৰিৰ ভিত্তিত আৰু ভুক্তভোগী মহিলাসকলৰ ন্যায়ৰ হকে মাত মাতিবলৈ উদগনি দিয়াৰ বাবে এই বছৰো 25 নৱেম্বৰৰ পৰা আমি একইভাৱে পষেকজোৰা অভিযান আৰম্ভ কৰা হৈছিল ৰাজ্যিক পৰ্যায়ৰ পৰা আমি গাঁও পৰ্যায়লৈকে একেদিনাই শপত গ্ৰহণ অনুষ্ঠানৰ মাধ্যমেৰে আমি এই অভিযান আৰম্ভ কৰিছিলোঁ আৰু এই অভিযানত খণ্ড আৰু জিলা পৰ্যায়ত সকলো কাৰ্যসূচীতে আসাম ষ্টেট ৰুৰাল লাইভলিহুড মিছন আৰু ৰাষ্ট্ৰীয় সেৱা আঁচনি NSSৰ এই অভিযান প্ৰত্যক্ষ সহযোগিতা আগবঢ়ায় এই বছৰ অভিযানৰ মূল বিষয়বস্তু আমাৰ দুটা আছিল সেই দুটা বিষয়বস্তু হৈছে পুৰুষসকলৰ সহযোগিতাৰ হৈতেহে মহিলাৰ সবলীকৰণ সেইটো এটা আমাৰ ফাৰ্স্ট থিম আছিল আৰু দ্বিতীয় হৈছে মহিলাৰ অৰ্থনৈতিক সবলীকৰণৰ জৰিয়তে মহিলাৰ বিপক্ষে যিখিনি গাৰ্হস্থ হিংসা বা অন্যান্য হিংসা হয় তাৰ অৱসান ঘটোৱা এই দুই বিষয়ৰ ওপৰত অভিযানৰ অংশ হিচাপে আমি গাঁও পৰ্যায়ত জীৱিকা সখী সকলৰ প্ৰশিক্ষণ জিলা পৰ্যায়ত শিক্ষাৰ্থীসকলৰ ৰেলী বিভিন্ন বিভাগৰ লগত কৰ্মশালাৰ জৰিয়তে মহিলাসকলক অৰ্থনৈতিক আৰু সামাজিকভাৱে স্বাৱলম্বী কৰিবলৈ কাৰ্যসূচী হাতত লোৱা হৈছিল এইবাৰ আমি শিক্ষাৰ্থীসকলক দি ৰেলী কৰোৱাৰ মূল উদ্দেশ্যটো আছিল যাতে ষ্টুডেণ্ট লেভেলত এটা এৱাৰনেছ আহে তো আমাৰ এইটো লিমিটেড আছিল আমি সদায় পঞ্চায়তৰ মানুহখিনিৰ লগত কৰোঁ এইবাৰ আমি স্কুলৰ পৰ্যায়তো আমি এইখিনি আগবঢ়াই নিছিলোঁ ৰাজ্যিক পৰ্যায়তো এই অভিযানৰ অংশ হিচাপে বিভিন্ন কাৰ্যসূচী হাতত লোৱা হয় সমল ব্যক্তি প্ৰশিক্ষণ আপোনালোকে জানে যিসকলে এইবাৰ ফিল্ডত কাম কৰিছে কেনেকে আমাৰ এই 16 ডেজ প্ৰগ্ৰাম আমাৰ মেইন থিম কি কেনেকে ফিল্ডত এটো এক্সিকিউট হ'ব কোড বেস্ট প্ৰেক্টিসেছ ৰেপ্লিকেশন হ'ব তেওঁলোকৰ লগত আমাৰ এটা প্ৰথমে এটা ট্ৰেইনিং হৈছে যাতে ফিল্ডত তেওঁলোকে একচুয়ালি ষ্টেটে কেনেকে বিচাৰিছে সেই কথাটো প্ৰপাৰলি ইমপ্লিমেন্ট কৰিব পাৰে আমাৰ ওৱান ষ্টপ সেন্টাৰ সখী একক অৱস্থান কেন্দ্ৰৰ যিখিনি কেছ মেনেজমেন্ট তাৰ ওপৰতো আমাৰ ট্ৰেইনিং হ'ল আৰু মহিলাসকলৰ সৰ্বতো প্ৰকাৰ কি ধৰণে উন্নতি হকে ৰাজ্যিক নীতি প্ৰস্তুত কৰিব পাৰে তাৰ ওপৰতো এটা কৰ্মশালা ইতিমধ্যে হৈছে এই ক্ষেত্ৰত মই আজি এই হাউসক এটা কথা অনুকিয়াব বিচাৰো যদিও যোৱা দুটা সেশনত মই বিভিন্ন কথা আপোনালোকক অৱগত কৰিছিলোঁ এটা ইস্যু আমাৰ ষ্টেট পলিচিত যদি উঠাব পাৰি কাৰণ এটো এডুকেশন ডিপাৰ্টমেন্টৰ লগত ইন্টাৰটুৱাইন্ড হৈ আছে দেখা গৈছে যে যিসকল সিঙ্গল লেডি কিবা কাৰণে তেওঁ হয়তো মানে ডাইভোৰ্সড হ'ল অকলে জীৱন যাপন কৰিব লগা হৈছে তেওঁলোকৰ ল'ৰা ছোৱালীক স্কুলবোৰত এডমিশন দিব গলে প্ৰথমতেই মানে ইনহাৰেন্টলি স্কুল অথৰিটি এটা ডিসিশন লয় কেনেকে চলাব কি কৰিব পেৰেন্টৰ নামে নাই তা ডিসকোয়ালিফিকেশন হেতু এটা ক্ৰাইটেৰিয়া হ'ব ধৰিছে
আৰু ভাল স্কুলবোৰ মোৰ হাতত দুখন স্কুলৰ ৰেপুটেড স্কুলৰ ইনষ্টেন্স আছে আৰু লাইভ এক্সাম্পল আছে যে ইনস্পাইট অফ বেষ্ট ইণ্টাৰভিউ দুয়োগৰাকী লেডিৰ বাচ্চা দুয়োটাকে তেওঁলোকে ৰিগ্ৰেট কৰি দিছে পিছত তেওঁলোকক বেলেগ স্কুলত ইণ্টাৰভেন কৰি এডমিশ্যন দিব লগা হৈছে চ' এই বস্তুবোৰো আমাৰ এইটো এটা নিৰ্যাতন তো আমাৰ পলিচিত এই মেটাৰবোৰ আহিব লাগে যে কাৰোবাৰ ঘৰত যদি সন্তান এটা যদি নিজৰ চইচ মতে স্কুল এখনত পঢ়াব নোৱাৰে খালি ডাইভৰ্চি হোৱাৰ কাৰণে সেইটোত বহুত ষ্টেটে সেইটোৰ কাৰণে কোটা ছিষ্টেমো কৰিছে যে এই ক্ষেত্ৰত to protect the children of divorced women বা single life যিসকলে লিড কৰে তেওঁলোকৰ কাৰণে বহুত ষ্টেটে প্ৰটেকশ্যনৰ কাৰণে এটা এডমিশ্যনৰ কাৰণে পাৰ্চেণ্টেজো ৰাখিছে তো আপোনালোকে সেইটো এবাৰ চিন্তা কৰি চাব পাৰে কাৰণ দিজ আৰ লাইভ এক্সাম্পলছ এণ্ড আই এম হেভিং ইট আৰু প্ৰত্যেক অফিচতে আপোনালোকে যদি চাই তেনেকুৱা লাইভ এক্সাম্পলবোৰ পাব য'ত বছসকলৰ পিছত ইণ্টাৰভেন কৰিব লাগে যে কিয় এডমিশ্যনটো আপোনালোকে তাত দিয়া নাই তো আজি 16 দিনীয়া আমাৰ যিটো সমাপ্তিৰ পিছত এই সমাপন কাৰ্যসূচী আমি ইয়াত আনিছোঁ এই ধৰণৰ সংসদ অভিযান মহিলাসকলৰ ওপৰত হোৱা নিৰ্যাতন ৰোধত নিশ্চয়কৈ সহায় কৰিব তদুপৰি ভুক্তভোগী মহিলাসকল অৰ্থনৈতিক দিশত যাতে আগবঢ়াই নিবলৈ প্ৰচেষ্টাই লক্ষ্যত উপনীত হ'ব পাৰে তাৰ কাৰণে অকলশৰীয়াকৈ ষ্টেট পলিচি এটা হ'লে আমি কৰিব নোৱাৰিম আপোনালোকৰ সকলোক এক্টিভ পাৰ্টিচিপেশ্যন লাগিব যি ধৰণে যোৱা 16 দিনত আপোনালোকে ফিল্ডত ইমান এক্টিভিটিজ কৰিছে আৰু ৰিয়েলি বহুত ওৱান ষ্টপ চেণ্টাৰ PMMVY চেল প্ৰত্যেকৰ পৰা ডিষ্ট্ৰিক্ট চেলবোৰে DSW CDPOs এভৰিৱেৰ মই দেখিছোঁ যে তেওঁলোকে NGOs ইমান ধুনীয়া এটা কোঅৰ্ডিনেটেড ইফৰ্টত খুব ভাল এটা ৰেজাল্ট ফিল্ডত বা ৰেজনেন্স যিটো কওঁ that is happening in the field started happening আৰু অসমৰ দুটা গুৰুত্বপূৰ্ণ বিভাগ মহিলা আৰু শিশু বিকাশ বিভাগ পঞ্চায়ত আৰু গ্ৰামীণ বিকাশ বিভাগ আৰু জীৱিকা মিছনৰ আমাৰ যিটো যৌথ প্ৰচেষ্টাত আত্মসহায়ক গোটসমূহক বিভিন্ন কাৰ্যসূচীৰ লগত সংলগ্ন কৰাই সামৰ্থ্যবৰ্ধন কাৰ্যসূচী হাতত লোৱাটো সঁচাই এক প্ৰত্যাহ্বানপূৰ্ণ আছিল আমি চ্যালেঞ্জ হিচাপে লৈছিলোঁ যে এইটো পাৰিম নে নাই কিন্তু দুয়োটা ডিপাৰ্টমেণ্টৰ MD ASRLM এতিয়া আহি পাবহি আনাদাৰ 5-10 মিনিটছত তেওঁ গোটেই ডিপাৰ্টমেণ্টটোৱে আমাৰ এই কামটোৰ লগত যিমানখিনি সহযোগিতা আগবঢ়ালে ইউনিচেফে টেকনিক্যালি যিখিনি ছাপোৰ্ট দিলে তাৰ কাৰণে অ'কে বাই দিছ টাইম শ্বি হেজ ৰিচড মানে মই খবৰ লৈ আছিলোঁ ইউ আৰ অন দি ৱে তো এইখিনিৰ কাৰণে মই এটা সময়ত ভাবিছিলোঁ যে ইমান ডিপাৰ্টমেণ্ট লগত মিলাই কামটো হ'ব জানো কিন্তু মানে মই সদনক জনাই সঁচাই সুখী যে ASRLM ইমান ভালকৈ আমাক এই গোটেই কৰিলে ইউনিচেফৰ গোটেই ষ্টাফে দিনে নিশাই আমাক যেনেকৈ ডিষ্ট্ৰিক্ট লেভেলত বা ইয়াত ছাপোৰ্ট দিলে আদাৰৱাইজ ইট উড নট হেভ বিন এ ছাকচেছফুল প্ৰগ্ৰেম ইন দ্য ফিল্ড তো এইকাৰণে মই আজিৰ এই দিনটোত সকলোকে এটাই কথা ক'ব বিচাৰিছোঁ বিভাগৰ এই যিটো প্ৰচেষ্টা সফল হোৱাটো আমি আন্তৰিকতাৰে বিচাৰিছোঁ সকলোকে ধন্যবাদ জ্ঞাপন কৰি মোৰ এই ৱেলকাম এড্ৰেছ সমাপ্তি কৰিলোঁ থেংক ইউ মূল কাৰ্যসূচীৰ আগত মই 1 মিনিটৰ কাৰণে এটা ফেলিচিটেশ্যন কৰিব লাগিব আমাৰ মাজত MD ASRLM কৃষ্ণ বৰুৱা বাইদেউ উপস্থিত আছে মই ললিতা ডেকা SHEW জইণ্ট ডাইৰেক্টৰ সংগীতা বৰঠাকুৰ বাইদেউক অনুৰোধ জনালোঁ তেখেতক সম্বৰ্ধনা জনাবৰ কাৰণে ধন্যবাদ সংগীতা বাইদেউ এতিয়া মই অনুৰোধ জনাম আমাৰ WCD বিভাগৰ মাননীয় সচিব মহোদয় আমাৰ মাজত উপস্থিত আছে তেখেতে পাৰ্টিচিপেণ্টসকলক উদ্দেশ্যি দুআষাৰ ক'বৰ কাৰণে অনুৰোধ জনালোঁ
Respected Principal Secretary Sir, Mukesh Sahu, Chief of UNICEF Northeast, Ms. Madhulika Jonathan, MD ASRLM Krishna Borua, Director Women and Child Bibhas Modi, Regional Director NSS, representatives from line departments, from ASRLM and from other departments, representatives of the CBOs, of the NGOs, of the civil society organizations, ladies and gentlemen. আজি ইয়াতে এই 16 দিনীয়া এটা এক্টিভিটিৰ সমাপন হ'ব গৈ আছে। এই একে সময়খিনিতে প্ৰিন্সিপাল সেক্ৰেটাৰী স্যাৰ আৰু মই আমি এটা সিমিলাৰ প্ৰগ্ৰাম এটাত আন এটা প্ৰগ্ৰামত যোৱা এমাহৰ পৰাই ব্যস্ত হৈ আছিলোঁ। সেইটো আছিলে পক্সৰ ওপৰত কনসালটেশ্যন উইথ মোৰ অৰ লেছ আমাৰ লগত একেই। ইয়াতে আমি জেণ্ডাৰ ইকুৱেলিটিৰ কথা কৈছোঁ, জেণ্ডাৰ ভায়োলেন্সৰ কথা কৈছোঁ, আৰু সেইটোত আছিলে ক্ৰাইম এগেইনষ্ট উইমেন, অৰ্থাৎ 18 বছৰৰ তলৰ যিবিলাক ল'ৰা ছোৱালী তেওঁলোকৰ এগেইনষ্টে যিটো ক্ৰাইম হয়। আৰু এট দ্য ছেইম টাইম আমাৰ এটা জানুৱাৰী মাহত চিফ ছেক্ৰেটাৰীৰ কনফাৰেন্স হ'ব। এই চিফ ছেক্ৰেটাৰী কনফাৰেন্সৰ কাৰণে অসমক যিটো টপিক দিয়া হৈছিলে সেইটো একেধৰণৰে আছিলে, ক্ৰিয়েটিং ইক'চিষ্টেম, ক্ৰিয়েটিং এণ্ড এনেবলিং ইক'চিষ্টেম ফৰ ছেফটি এণ্ড ছিকিউৰিটি অফ উইমেন। চ' আমি এই যোৱা এটা মাহত উইমেনৰ ছিকিউৰিটি, উইমেনৰ এগেইনষ্ট ভায়োলেন্স এগেইনষ্ট উইমেন, এইখিনিৰ ওপৰতে আমি যোৱা এটা মাহ ডিল কৰি আছোঁ। ইয়াৰ তলত আমাৰ ডাইৰেক্টৰ আৰু উইমেন এণ্ড চাইল্ডৰ এডিশ্যনেল ডাইৰেক্টৰ তেওঁলোক লক্ষ্ণৌ যাবলগীয়া হ'ল, য'ত আমাৰ যিটো চিফ ছেক্ৰেটাৰী কনফাৰেন্সৰ কাৰণে যিটো ফাইনেল প্ৰেজেণ্টেশ্যন বনাব লাগে, যিটো প্ৰাইম মিনিষ্টাৰৰ আগত প্ৰেজেণ্ট কৰা যাব, সেইটোৰ আলোচনাৰ কাৰণে তেখেতসকল লক্ষ্ণৌ গৈছিলে। তাতো তেওঁলোকে এই উইমেন ৰিলেটেড ইছ্যুবোৰ ডিছকাছ কৰিছে। তাৰপিছত পক্সত আমাৰ খুব ডাঙৰকৈ ওপৰত ইনভলভমেণ্ট হৈ গ'ল। আমাৰ গুৱাহাটী হাইকোৰ্টৰ তলত থকা যি 4খন ৰাজ্য আছে, অসম, মিজোৰাম, নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশ, এওঁলোকৰ আটাইখিনি ৰাজ্যৰ পৰাই ৰিপ্ৰেজেণ্টেটিভ আহিছিলে, আৰু প্ৰায় 200জন ৰিপ্ৰেজেণ্টেটিভৰ লগত আমাৰ গুৱাহাটীত 26 আৰু 27 নৱেম্বৰত এখন আমাৰ ৰিজনেল লেভেল কনচালটেশ্যন হৈছিলে, য'ত উই হেড এৰাইভড এট ছাম ৰেকমেণ্ডেশ্যনছ, আৰু এই উইমেন ছেফটিৰ ওপৰত ৰেকমেণ্ডেশ্যনছখিনি আমি নেশ্যনেল লেভেলত প্ৰেজেণ্ট কৰিছিলোঁ। যোৱা 10 আৰু 11 তাৰিখে দিল্লীত সুপ্ৰিম কোৰ্টে অৰ্গেনাইজ কৰিছিলে ইউনিচেফৰ কলেবৰেশ্যনত, আৰু তাতেও আমাৰ অসমৰ ফালৰ পৰা এটা প্ৰেজেণ্টেশ্যন দিয়া হৈছিলে যে অসমে কি কি কৰি আছে উইমেনৰ ছেফটি ছিকিউৰিটিৰ কাৰণে, এণ্ড টু এনহেন্স মেজাৰ্ছ টু বি টেকেন ফৰ প্ৰটেক্টিং আৱাৰ উইমেন। তেনেকৈ মই যি পাইছোঁ ফিল্ড লেভেলত যিখিনি আছাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনৰ মানে বিষয়ববীয়া আছে, তেখেতসকলে আমাৰ লগত যথেষ্ট সহযোগ কৰিছে ইন মেকিং দিছ 16-day কেম্পেইন এ ছাকচেছ। আৰু লগতে NSSৰ ফাংচনেৰীখিনি তেওঁলোকেও যথেষ্ট আমাক উৎসাহিত কৰিছে বাই দেয়াৰ পাৰ্টিচিপেশ্যন। উই আৰ গ্ৰেটফুল টু দেম। এইখিনিতে এইটোৱে ক'ব খোজোঁ যে আমি ধৰক মোৰ কথাই কৈছোঁ, জন্ম হোৱা দিনাখনৰ পৰাই মাৰ কোলাত আছোঁ, ডাঙৰ হৈ পেলাই মই যদি সেই মাৰে যদি মই যত্ন নলওঁ, মই কি ধৰণৰ কাম কৰিছোঁ। উইমেন প্লে দ্য ৰোল অফ মাদাৰ্ছ, দে প্লে দ্য ৰোল অফ ছিষ্টাৰ্ছ, দে প্লে দ্য ৰোল অফ ৱাইভছ, আৰু উইমেনৰ কণ্ট্ৰিবিউশ্যন ছ'চাইটি পাৰহেপছ মেনতকৈ বেছি। এই চিম্পল ফেক্টটো আমি ৰেকগনাইজ নকৰোঁ, আৰু আমি উইমেনৰ বিৰুদ্ধে কাম কৰোঁ। যেনে মানে ভায়োলেন্স এগেইনষ্ট উইমেন ইজ এ মানে ফেক্ট উইচ ইজ হেপনিং এভৰিৱেৰ। অকল অসম বুলিয়ে নহয়, ইট ইজ ৰেম্পেণ্ট থ্ৰু আউট দ্য ৱৰ্ল্ড। চ' আমি কি কৰিব পাৰোঁ, হাউ টু চেঞ্জ দিছ ইক'চিষ্টেম, য'ত আমি উইমেনক ইকুৱেল মৰ্যাদা দিব পাৰোঁ। তাৰপিছত আজি কিছুদিন আগতে এখন পাৰ্টিকুলাৰ মিটিঙত দুটা কথা মই বুজিছিলোঁ যে আমি উইমেনক ষ্টিৰিঅ'টাইপিং কৰোঁ আৰু
তেওঁলোকক কমোডিটি হিচাপে ট্ৰিট কৰোঁ আৰু ষ্টিৰিঅ'টাইপিং কেনেকৈ কৰোঁ অৰ্থাৎ সেই কনফাৰেঞ্চখনত কোনোবা এজনে আমাক পইণ্ট আউট কৰি দিছিলে যে যদি এটা অডিঅ' ভিজুৱেল মিডিয়াত এটা এডভাৰটাইজমেণ্ট ওলায় য'ত চাবোন পাকঘৰত বাচন ধোৱা চাবোন এটা প্ৰমোট কৰিব লাগে সদায় তাতে মহিলা এগৰাকীকহে দেখায় বাচনখন ধোৱাৰ কাৰণে কিন্তু যদি এখন গাড়ী প্ৰমোট কৰিব লাগে এইটো মোৰ কথা নহয় মই শুনিছিলোঁ এখন মিটিঙত গাড়ী এখন যদি প্ৰমোট কৰিব লাগে নতুন গাড়ী এখন তেতিয়াহ'লে কিন্তু গাড়ীখন মতা মানুহ এজনে চলায় মাইকী মানুহ এগৰাকীয়ে নচলায় চ' আমি ষ্টিৰিঅ'টাইপিং এটা আমাৰ সমাজত আছেই হাউ টু ষ্টপ দিছ তো আপোনালোকৰ এই যিখন কনচালটেশ্যন আছে দিছ উইল বি দ্য কালমিনেশ্যন অফ হোৱাট হেজ বিন ডান ইন দ্য লাষ্ট 16 days আৰু যিহেতু ডাইৰেক্টৰ নিজেই ইনভলভ আছে আৰু ইউনিচেফ ইনভলভ আছে মই ভাবোঁ যে বাকী দুটা ছাবজেক্ট যে আছে চিফ ছেক্ৰেটাৰী কনফাৰেঞ্চৰ কাৰণে আৰু পক্সৰ ওপৰত যিটো তাৰো যিখিনি ৰেকমেণ্ডেশ্যন আছে সেইখিনিও যাতে ইয়াতে ফাইনেল ছামিং আপত ইনকৰ্পৰেট হয় মই আমাৰ ইউনিচেফৰ এক্সপাৰ্ট লক্ষ্মী নাৰায়ণ নান্দাক দেখা পাইছোঁ পাছফালে তেখেতেও হয়তো কণ্ট্ৰিবিউট কৰিব ইয়াতে বেছি নকওঁ মই থেংক ইউ ছাৰক ধন্যবাদ জনালোঁ তেখেতে এটা গুৰুত্বপূৰ্ণ বিষয় যিটো আমি কাম কৰি আছোঁ যিহেতু ভাইলেন্স এগেইনষ্ট উইমেন বুলি ক'লে এটা লাইফ চাইকেল কণ্টিনাম এপ্ৰ'চত কামটো কৰা হয় গতিকে পক্সো মানে একদম শিশুকালৰ যিটো মানে তেওঁলোকৰ ওপৰত ভায়োলেন্স গতিকে এই গোটেইখিনি বস্তুক সাঙুৰি একেলগে যিহেতু কেম্পেইনটো হৈছে ছাৰক ধন্যবাদ জনালোঁ এই ক্ষেত্ৰত আৰু অলপ মানে মুকলি কৰি দিয়াৰ কাৰণে কাৰণ ইয়াৰ পিছত আমাৰ আৰু এটা ছেশ্যন হ'ব কনচালটেশ্যন ধন্যবাদ ছাৰ এতিয়া মই অনুৰোধ জনাম আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী শ্ৰীযুত মুকেশ চন্দ্ৰ সাহু ছাৰ তেখেতে পাৰ্টিচিপেণ্টসকলক উদ্দেশ্যি একেষাৰ বক্তব্য ৰাখিবৰ কাৰণে Respected dignitaries on the dais আৰু participants সকল ইতিমধ্যে কোৱা হৈছে এই 16 days যেটো কেম্পেইন কৰা হ'ল কি উদ্দেশ্যৰে কৰা হ'ল কেনেকৈ কৰা হ'ল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া বা ষ্টেট গভৰ্ণমেণ্ট বা সুপ্ৰিম কোৰ্ট এওঁলোকৰ সকলোৰে এতিয়া এটা ষ্ট্ৰেছ আছে যে কেনেকৈ আমি আমাৰ সোসাইটিত যি ডিসক্রিমিনেশন আছে বা ভায়োলেন্স আছে সোশ্যাল ভায়োলেন্স আমাৰ সোসাইটিৰ এটা পক্ষৰ আন এটা পক্ষৰ ওপৰত এটা যি ভায়োলেন্স আছে এইবিলাক কেনেকৈ আমি ৰোধ কৰিব পাৰিম কেনেকৈ আমি নিৰ্মূল কৰিব পাৰিম আৰু তাৰ কাৰণে ইতিমধ্যে চাইছে প্ৰাইম মিনিষ্টাৰ যেটো চিফ সেক্ৰেটাৰীৰ লগত এটা কনফাৰেন্স কৰিব ফিজিক্যাল কনফাৰেন্স জানুৱাৰী 5 আৰু 6 তাৰিখত হ'ব তাতে দিস ইজ ওয়ান অফ দি এজেন্ডা 4-5টা মানহে এজেন্ডা আছে তাতে ওয়ান অফ দি এজেন্ডা ইজ দিস সুপ্ৰিম কোৰ্ট অলৰেডি পক্সৰ ওপৰত কৰিছে তাতে ওৰ মেইন কথা হেতুৱে যদিও 18 ইয়াৰ্ছৰ তলত যি ব্যক্তি আছে তাৰ কথা কৈ আছে কিন্তু দ্যাট ইজ অলসো এগেইনষ্ট ভায়োলেন্স আৰু এই ভায়োলেন্স কেটাও স্পেসিফিক্যালি ইফ নট 100% মানে বেছিভাগ গার্লসৰ বিৰুদ্ধে থাকে তো আমি কেতিয়াবা ভাবিলগীয়া হয় যে হেতু কিয় হৈ আছে আই মিন এটু ইনহেরেন্ট আমার বায়োলজিক্যাল ট্রেট নেকি নে আমি সোসাইটিত যি হিসাবে অর্গানাইজ কৰিছো তাৰ কাৰণে হৈ আছে অন্য ধৰক সোসাইটিত কম আছে কতবা বেছি আছে এইবিলাক ডিফাৰেন্সিয়েশনও কিয় হয় এইবিলাক অলপ বিষয় বস্তু আছে যেটো ভালকে ষ্টাডি কৰিব লাগিব যে কিয় হয় নরমালি আমাৰ এইবিলাক ডিল কৰাৰ কাৰণে আমি তিন ধৰণৰ steps लो फर्स्ट जेटू आसे जेटू वेरी इम्पोर्टेंट एटू हल अवेयरनेस क्रिएट करा और वे जे 16 days कैंपेन एतिया करा होय आसे बा अनान्य कॉन्फ्रेंस होय मीटिंग होय ग्रासरूट लेवलत मीटिंग होय अवेयरनेस क्रिएट करा जे एबिलाक एटा समाजर कारणे विसंगतिपूर्ण एटा बस्तु एटू आमी दूर करिब लागे
আৰু তাতে আমি সকলোকে জনাও যে এইটো কেনেকৈ কৰিব নালাগে, কিয় কৰিব নালাগে, আৰু যদি কৰা যায় তেতিয়া তাৰ কাৰণে কেনেকৈ ব্যৱস্থা ল'ব পৰা যায় যেন অন্য মানুহ এইবিলাক কাম কৰিব নোৱাৰে। আৰু তাৰ কাৰণে আমাৰ এই এৱেৰনেছ প্ৰগ্ৰাম, মিটিং, কেপাচিটি বিল্ডিং এইবিলাক হৈ থাকে। আৰু তাৰে এটা অংগস্বৰূপে এই 16 days প্ৰগ্ৰামটোও কৰা হ'ল, য'ত নেকি গ্ৰাছৰুট লেভেলৰ পৰা এই গোটেই বস্তু কৰা হৈছে। আৰু এই এৱেৰনেছ বস্তুটো কেতিয়াও কোনোবা এটা বিভাগ, কোনোবা এটা ডাইৰেক্টৰেট বা কোনোবা এটা আইচলেশ্যনত কৰা বস্তু নহয়। সেইটো গ্ৰাউণ্ডত আমি সকলোৱে মিলি পেলাই কৰিব লাগিব। কোনোবা এটা বিভাগ লিড ল'ব পাৰে, কোনোবা এটা বিভাগ বা অৰ্গেনাইজেশ্যন ছাপোৰ্ট কৰিব পাৰে, কিন্তু ফাইনেলি ইট ইজ আমি কমন অনাৰশ্বিপ, আমি সকলোৱে বস্তুটো নিজৰ বুলি ধৰিব লাগিব। আৰু এই মতে এতিয়া NSS হোক বা SRLMS হোক বা অন্যান্য যিসকল অৰ্গেনাইজেশ্যন, যিসকল সংগঠন ইয়াতে ভাগিদাৰী কৰিছে, সকলোকে মই ধন্যবাদ জনাম। আৰু এইটো কৰি থাকিব লাগিব যেতিয়ালৈকে আমি সেইটো নাভাবোঁ যে হয় আমি আমাৰ সমাজৰ পৰা ডিছক্ৰিমিনেশ্যন বা ভাইলেঞ্চ এগেইনষ্ট উইমেন এইটো আমি প্ৰায় দূৰ কৰিব পাৰিছোঁ। সেকেন্ড যেটো স্টেপ লোৱা হয় তাতে হয় যে যদি কিবা এটা ঘটনা হৈ যায়, প্ৰথমটো আমি ট্ৰাই কৰিছোঁ যে ঘটনাই নহয়, তাৰ কাৰণে আমি এৱেৰনেছ কৰিলোঁ। যেতিয়া কিবা ঘটনা হৈ যায় তেতিয়া আমি কেনেকৈ ডিল কৰিম, তাৰ কাৰণে গভৰ্ণমেণ্টে কিছুমান ষ্টেপ লৈছে। ওৱান ষ্টপ চেণ্টাৰ হোক বা অন্যান্য সুধাৰগৃহ হোক, য'ত নেকি ভিক্টিমক আমি কেনেকৈ লিগেল ছাপোৰ্ট, মেডিকেল ছাপোৰ্ট বা অন্যান্য সাইকোলজিকেল, ছ'চিঅ' ছাপোৰ্ট এইবিলাক দিব পাৰোঁ, তাৰ ওপৰতে আলোচনা বিবেচনা কৰা যায়। আৰু এটা জুডিচিয়েল ছিষ্টেম আছে আমাৰ, ডিষ্ট্ৰিক্ট লিগেল অথৰিটি এইবিলাক আছে, তেওঁলোকে সহায় কৰি লিগেলি যেন যি পাৰপেট্ৰেটৰ আছে তেওঁলোকক কেনেকৈ আমি উই কেন ব্ৰিং দেম টু দি ল'। থাৰ্ড যিটো আছে, যিটো মই ভাবোঁ যে আৰু আমি অলপ কৰিব লাগে, সেইটো হ'ল যি ভিক্টিম আছে তেওঁলোকক অলপ ইকনমিক আৰু ফিজিকেল দুটা ষ্ট্ৰেংথ দিয়া। ইকনমিক্সৰ ওপৰত কিছুমান আমি ৰিলেটেশ্যন এইবিলাক কৰোঁ। যদি উইমেন ফ'ক ইকনমিকেলি পাৱাৰফুল হয়, তেতিয়া ডিপেণ্ডেঞ্চিটো কম থাকে, তেতিয়া মোৰ মতে ভাইলেঞ্চটো ৰিডিউচ কৰিব। আৰু লগতে যদি ফিজিকেলি ষ্ট্ৰং থাকে তেতিয়াও মোৰ মতে ভাইলেঞ্চ এগেইনষ্ট উইমেন কম হ'ব। তো এই কাৰণে যদি ধৰক কোনোবা এটা পাৰপেট্ৰেটৰ আছে, এটা ভিক্টিম আছে, যদি ভিক্টিমজনো বেছি ষ্ট্ৰং, যে মানে প্ৰস্পেক্টিভ ভিক্টিম, কালি ভিক্টিম হ'ব পাৰে, তেনেকুৱা যদি ফিজিকেলি বেছি ষ্ট্ৰং থাকে, অলপ নিজক ডিফেণ্ড কৰিবৰ কথা নহয়, অফেণ্ড মানে ৰিটেলিয়েটো কৰিব যদি পাৰা এটা অৱস্থা থাকে, তেতিয়া মোৰ মতে ভাইলেঞ্চটো হোৱাৰ সম্ভাৱনা কম থাকে। সেইকাৰণে কিছুমান জেগাত তেনেকুৱা আমাৰ এডলেচেণ্ট গাৰ্লছ হোক বা অলপ ষ্টুডেণ্টছ হোক, তেওঁলোকক কিছুমান ছেল্ফ ডিফেন্স মেকানিজম, কিছুমান মাৰ্চেল আৰ্টছ এইবিলাকৰ ট্ৰেইনিং দিয়া যায়। মই ভাবোঁ যে দেট ইজ অলছ' ওৱান অফ দি ইম্পৰ্টেণ্ট ষ্টেপছ। আমি কেৱল কৰিব নালাগে বুলি কৈ থাকিব নালাগে, বোধহয় কৰিলে এটা ৰিপাৰকাশ্যন হ'ব, সেইটোও মানুহ যদি গম পায়, দেন অলছ' পাৰহেপছ দি ভাইলেঞ্চ উইল ৰিডিউচ। আজি আকৌ কিছুমান টেকনিকেল ছেশ্যন আছে, আৰু ইয়াৰ পিছত যেতিয়া এইটো গোটেই প্ৰগ্ৰামটো শেষ হ'ব, ইয়াৰ পৰা আমি কিছুমান এক্সপিৰিয়েঞ্চ পাম, আৰু তাৰপিছত আমি নিজৰ পলিচি বা নিজৰ যিবিলাক এক্টিভিটি স্কিম সেইবিলাক কেনেকৈ আমি ৰিডাইৰেক্ট কৰিব পাৰোঁ, চ' ডেট উই কেন হেভ অপটিমেল ৰিজাল্টছ ইন দ্য ফিল্ড, তাৰ ওপৰত আমি নিশ্চয় বিবেচনা কৰিম। এই প্ৰগ্ৰামত যিসকল ইয়াতে আহিছে, যিসকলে আমাৰ ফিল্ডত সহযোগ কৰিছে, যিসকলে অৰ্গেনাইজ কৰিছে, মই সকলোলৈ নিজৰ ধন্যবাদ জনাই মই বক্তব্য সামৰণিছোঁ। ধন্যবাদ। ধন্যবাদ ছাৰ। ছাৰে এটা গুৰুত্বপূৰ্ণ
গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোকপাত বেছিকৈ কৰিছে তেখেতে যিটো জেণ্ডাৰ বেছড ভায়োলেন্স বা ভায়োলেন্স এগেইনষ্ট উইমেন এণ্ড গাৰ্লছ সেই গোটেই বিষয়টোত কেনেকৈ প্ৰিভেনশ্যন ৰেছপন্স আৰু ৰেফাৰেল মেকানিজিমছটো কেনেকৈ মানে ষ্ট্ৰেংথেন কৰিব লাগে সেই বিষয়টোৰ ওপৰত গুৰুত্বপূৰ্ণভাৱে তেওঁ কৈছে আৰু তেখেতে যেনেকৈ আইচলেশ্যনত কাম কৰিব নকৰি ইউনাইট হ'বলৈ কৈছে আমি যেতিয়া প্ৰথম এই প্ৰগ্ৰেমটোৰ কথা আলোচনা কৰিবলৈ ফাৰ্ষ্ট ডে মানে ডাইৰেক্টৰ ছাৰৰ ওচৰত গৈছিলোঁ তেতিয়া ছাৰে একমাত্ৰ এটা কথাই লগে লগে কৈছিল যে এইবাৰ যিয়েই নকৰা ASRLMৰ লগত ছেল্ফ হেল্প গ্ৰুপৰ কাৰণে মানে মনত ৰাখি পেলাই কৰিবলৈ ল'বা কাৰণ কিয় ছেল্ফ হেল্প গ্ৰুপখিনি আমাৰ গোটেই অসমত একদম বিয়পি আছে আৰু তেওঁলোক ইউনাইট অলৰেডি হৈ আছে যদি তেওঁলোকক আমি ইছ্যুখিনি আইডেণ্টিফাই কৰিবলৈ শিকাব পাৰোঁ বা তেওঁলোকে কেনেকৈ ইকনমিক এম্পাৱাৰ হ'ব পাৰিব এম্পাৱাৰমেণ্টৰ এটা সূচক ইকনমিকেলি এম্পাৱাৰ হ'ব পাৰিব সেই ক্ষেত্ৰত যদি আমি অলপ বাট দেখুৱাই লৈ যাব পাৰোঁ একেলগে দুইটা ডিপাৰ্টমেণ্টে তেতিয়াহ'লে হয়তো বহুতখিনি কৰা নিচিনা হ'ব সেইকাৰণে আমি এইটো দিশত আমি ASRLMৰ সহযোগ পাইছিলোঁ আৰু আমাৰ ষ্টুডেণ্ট ভলণ্টিয়াৰ্ছসকলক যিহেতু তেওঁলোক এজ এ চেঞ্জ এজেণ্ট বা চেঞ্জ মেকাৰ্ছ হিচাপে ফিউচাৰ জেনেৰেশ্যন হিচাপে কাম কৰিব সেইটো আগত ৰাখি আমাক NSSৰ ওচৰলৈ যাবলৈ তেখেতে গাইডেন্স দিছিল গতিকে আমি এইটো ক্ষেত্ৰতে আন্তৰিক ধন্যবাদ জনালোঁ আৰু এই দুইটা ডিপাৰ্টমেণ্টলৈ এতিয়া আমি আমাৰ মাজত ছাৰসকলৰ যি বক্তব্য তাৰ পৰা এটা কথা ওলাই আহিছে যে জেণ্ডাৰ ষ্টেৰিঅ'টিপিকেল যিবিলাক ৰোল আছে সেই ৰোলবিলাক ব্ৰেক কৰাটো আমাৰ এটা উদ্দেশ্য হ'ব লাগে বা ৰোলটো ব্ৰেক কৰাতকৈও ৰোলটো যে ল'ব পাৰে বেলেগ বেলেগ ৰোল তাৰ কাৰণে প্ৰমোশ্যনৰ কাৰণেও আমি কাম কৰিব পাৰোঁ চব লেভেলতে সেইকাৰণে আমি গোটেই আমাৰ ডিষ্ট্ৰিক্ট লেভেলত হাব আছে আৰু ASRLMৰ সহযোগ পাইছোঁ আমাৰ ডিষ্ট্ৰিক্ট ছ'চিয়েল ৱেলফেয়াৰ অফিচাৰসকলে সকলো তেনেকৈ আমি চিলেক্ট কৰিছোঁ কেইগৰাকীমান আমালৈ গোটেইকেইখন ডিষ্ট্ৰিক্টৰ পৰাই তেনেকুৱা নন ট্ৰেডিশ্যনেল স্কিলছত যিয়ে কাম কৰিছে উইমেন তেওঁলোকৰ লিষ্ট আহিছিলে তাৰ পৰা আমি 4 গৰাকীহে আমাৰ সময়ৰ অভাৱৰ কাৰণে বা তেখেতসকলৰ অহাৰো অসুবিধা তাৰ ভিতৰত আমি চিলেক্ট কৰিছোঁ 4 গৰাকী নো ডাউট যে গোটেইকেইখন আমাৰ 24খনৰ পৰা আহিছিল সেই 24খন ডিষ্ট্ৰিক্টৰ সকলোখিনিয়ে ক'ৰবাত নহয় ক'ৰবাত খুব ভাল কাম কৰি আছে তেখেতসকল সেই 4 গৰাকী মহিলা আমাৰ মাজত উপস্থিত আছে মই আপোনালোকক তেখেতসকলৰ লগত চিনাকি কৰাই দি এটা তেওঁলোকক সম্বৰ্ধনা জনাবৰ কাৰণে অনুৰোধ জনাম অনিন্দিতা ডেকা আৰু ললিতা ডেকাক আৰু তেখেতসকলৰ ইয়ালৈ আহিবলৈ অনুৰোধ জনাম তেখেতসকল হৈছে এগৰাকী আমি শ্ৰীমতী স্বপ্নালী ফুকন বৰা তেখেতে ড্ৰাইভিং ট্ৰেইনিং ইনষ্ট্ৰাক্টৰ হিচাপে কাম কৰিছে আৰু তেখেত গোলাঘাটৰ পৰা ইয়ালৈ আহিছে তেওঁ অলৰেডি 6000 ষ্টুডেণ্টছক এই ট্ৰেইনিং দিছে তেওঁৰ যিটো মানে তেওঁ কাম কৰি আছে তাত তেওঁ 6000 ষ্টুডেণ্টছক অলৰেডি ট্ৰেইন কৰিছে ক'ত আছে স্বপ্নালী ফুকন বৰা আপোনাক আগলৈ আহিবলৈ অনুৰোধ জনালোঁ বাইদেউৰ কাৰণে এটা বুজ তেখেতে ছিংগল পেৰেণ্ট হিচাপেও তেওঁ কাম কৰে আৰু তেওঁ এগৰাকী ড্ৰাইভিং ট্ৰেইনাৰ ইনষ্ট্ৰাক্টৰ হিচাপে গোলাঘাট জিলাত কাম কৰি আছে আৰু নেক্সট হৈছে আকলিমা খাতুন চিৰাং ডিষ্ট্ৰিক্টৰ তেওঁ কাষ্টমাৰ ছাৰ্ভিচ পইণ্ট অ'নাৰ জেণ্ডাৰ ষ্টেৰিঅ'টিপিকেল তেওঁ এটা ৰোল কৰিছে বুলি আমি ভাবোঁ আৰু ASRLMৰ তেওঁক তদাৰকী ভূমিকা পালন কৰিছে এখেতক আগবাঢ়ি আহিবৰ কাৰণে আৰু অলৰেডি তেওঁ 3000 ইণ্ডিভিজুৱেলৰ লগত জড়িত হৈছে আকলিমা খাতুনক অনুৰোধ জনাম তেখেতক সম্বৰ্ধনা জনাব ডাইৰেক্টৰ বিভাস মোদী ছাৰে অলপ ৰ'বলৈ ক'ব দেই আপোনালোক অলপ ৰ'ব একেলগে এখন ফটো ল'ব লাগিব পুষ্পা আচাৰ্য তেখেত যোৰহাটৰ পৰা আহিছে তেওঁ ৱেল্ডাৰ এণ্ড অ'নাৰ অফ এ ফেব্ৰিকেশ্যন শ্বপ খুলিছে আমি সকলোৱে ভাবি থাকোঁ যে এনেকুৱা ৱেল্ডাৰ বা ফেব্ৰিকেশ্যন কামটো মেইল হয় কিন্তু তেখেতে এগৰাকী ফিমেল হৈ এইটো যিহেতু কৰিছে গতিকে আমি ললিতা ডেকাক অনুৰোধ জনাম আগবাঢ়ি আহি তেওঁক কৃষ্ণা বৰুৱা বাইদেউৰ হাতৰ পৰা তেওঁক সম্বৰ্ধনা জনাবৰ কাৰণে অনুৰোধ জনাম পুষ্পা আচাৰ্য যোৰহাটৰ পুষ্পা আচাৰ্য বন্দনা বৰা দৰং ডিষ্ট্ৰিক্টৰ পৰা আহিছে তেওঁ মোবাইল ফোন ৰিপেয়াৰ কৰে
মোবাইল ফোন ৰিপেয়াৰ কৰে আৰু তেখেতক সম্বৰ্ধনা জনাব দ্য চিফ ইউনিচেফ শ্ৰীমতী মধুলিকা জনাথন। মোবাইল ফোন ৰিপেয়াৰ কৰি তেখেতে অলৰেডি তেওঁ নিজে এষ্টাব্লিছ হৈছে, ইকনমিকেলি এম্পাৱাৰ হৈছে। তেওঁৰ বয়স 26 ইয়াৰ্ছ আৰু দৰং জিলাৰ পৰা আহিছে। আপোনালোক সকলোকে ইয়াতে থিয় হৈ ছাৰসকলৰ লগত এখন ফটো ল'বৰ কাৰণে অনুৰোধ জনাম। আহক। আকলিমা বাইদেউ, বন্দনা, পুষ্পলতা, হয় চাৰিওগৰাকী। এতিয়া এটা অডিঅ' ভিজুৱেল প্ৰেজেণ্টেশ্যন এটা আছে। গোটেই কেম্পেইনটোৰ যি ব্লক লেভেলৰ পৰা ডিষ্ট্ৰিক্ট লেভেল আৰু ৰাজ্যিক পৰ্যায়লৈ যিখিনি অডিঅ' ভিজুৱেল অলৰেডি কালেক্ট কৰিছে, এইটো ফাইনেল হোৱা নাই, তথাপিও এটা ঝলক এটা আমি দেখুৱাবৰ কাৰণে অনুৰোধ জনালোঁ। এটা মহিলাসকল যুগ যুগ ধৰি নিপীড়িত হৈ আহিছে আৰু তেওঁলোকে বিশ্বাস কৰে যে একোটা কাম সম্পন্ন কৰিবলৈ তেওঁলোকে একোজন পুৰুষক সমৰ্থন কৰিব লাগিব। শক্তিশালী মহিলাৰ অনুসন্ধান কৰক, যাৰ সৈতে আপুনি খোজ দিব পাৰে, যাৰ পৰা শিক্ষা কৰিব পাৰে, যাক সমৰ্থন দিছিল। তেওঁলোকক কওঁ, আপোনালোকৰ প্ৰতিৰোধেই মোক শক্তিশালী কৰি তুলিছিল, মোক আজিৰ যুঁজাৰু কৰি তুলিছিল। মহিলা আৰু শিশু বিকাশ বিভাগ আৰু ৰাজ্যিক মহিলা সম্পদ কেন্দ্ৰই ৰাজ্যিক, জিলা আৰু সামূহিক পৰ্যায়ত মহিলা আৰু কন্যা শিশুৰ ওপৰত হোৱা নিৰ্যাতনৰ বিৰুদ্ধে 25 নৱেম্বৰৰ পৰা 10 ডিচেম্বৰলৈ পষেকজোৰা সজাগতা কাৰ্যসূচী হাতত লয়। এই বছৰো 25 ডিচেম্বৰৰ পৰা পষেকজোৰা অভিযান আৰম্ভ কৰা হৈছিল। ইয়াৰ মূল উদ্দেশ্য হৈছে যে ইনচিডেন্টস অফ ডমেষ্টিক ভাইলেন্স, ইনচিডেন্টস অফ চাইল্ড মেৰেজ, হাৰাছমেণ্ট ইন ৱৰ্ক প্লেচ, ছেক্সুৱেল হাৰাছমেণ্ট ইন ৱৰ্ক প্লেচ, এই ৰেপ ভিক্টিমসকলক কেনেকৈ ৰেছপন্স কৰি কেম্পেইনটো কৰিছোঁ। ৰাজ্যিক পৰ্যায়ৰ পৰা গাঁও পৰ্যায়লৈ একেদিনাই শপত গ্ৰহণেৰে আৰম্ভ হোৱা এই অভিযানৰ খণ্ড আৰু জিলা পৰ্যায়ৰ সকলো কাৰ্যসূচীতে অসম গ্ৰামীণ জীৱিকা অভিযান, NSRLM আৰু ৰাষ্ট্ৰীয় সেৱা আঁচনি NSS এই অভিযানত প্ৰত্যক্ষ সহযোগিতা আগবঢ়ায় আৰু মহিলা সবলীকৰণৰ পদক্ষেপৰ প্ৰচাৰত পুৰুষৰো গুৰুত্বপূৰ্ণ ভূমিকা আছে। সেইবাবেই পুৰুষসকলৰ সহযোগিতাৰে মহিলা সবলীকৰণ আছিল এই বছৰৰ অভিযানৰ মূল লক্ষ্য। স্বামীয়ে বহুত মোক সহায় জনাইছে আৰু মই কৰিব নোৱাৰা কামটো তেওঁ মোক কয়, কিয় কৰিব নোৱাৰিবা, কৰিব পাৰিবা, তুমি কৰা। Every woman should get the rights to live peacefully in the society. That's why youth has a great role to play in the society, because youth has the highest power in the society to eradicate any problem. অভিযানৰ অংশ হিচাপে গাঁও পৰ্যায়ত জীৱিকা সখীসকলৰ প্ৰশিক্ষণ, জিলা পৰ্যায়ত শিক্ষাৰ্থীসকলৰ ৰেলী, ৰাজ্যিক পৰ্যায়তো এই অভিযানৰ অংশ হিচাপে মহিলাসকলৰ সকলো প্ৰকাৰৰ উন্নতিৰ বাবে ৰাজ্যিক নীতি প্ৰস্তুতকৰণৰ কৰ্মশালা আদি বিভিন্ন কাৰ্যসূচী হাতত লোৱা হয়। আজি কেপাচিটি বিল্ডিং ট্ৰেইনিংটোৰ প্ৰধান উদ্দেশ্য হৈছে আমি যাতে সকলোৱে ট্ৰেইনিংটোৰ বিষয়ে জানো আৰু বেছি ভালকৈ অৱগত হওঁ আৰু আমি লোকেল কমিউনিটি সেল্ফ হেল্প গ্ৰুপৰ লগতে আমাৰ যিখিনি অংগনবাদী ৱৰ্কাৰ আছে, হেল্পাৰ আছে, সকলোকে এৱেৰ কৰিব পাৰোঁ। এই ধৰণৰ সংহত অভিযানে মহিলাসকলৰ ওপৰত হোৱা নিৰ্যাতন ৰোধ কৰাত সহায় কৰিব। আমি জনাবলৈ পাই সুখী হৈছোঁ যে এটা ভিডিঅ' ASRLMৰ ফালৰ পৰা এটা ভিডিঅ' তেওঁলোকে কৰিছে আৰু সেই ভিডিঅ'টোৰ জাষ্ট ৰিলিজ কৰিবৰ কাৰণে আজি
আমি অনুৰোধ জনাম আমাৰ প্ৰিন্সিপাল সেক্ৰেটাৰী শ্ৰীযুত মুকেশ চন্দ্ৰ সাহু ছাৰ ছাৰে অলপ ইয়ালৈ আগবাঢ়ি আহি ক্লিক কৰি দিব লাগিব আৰু লগতে তেওঁলোকে SRLMৰ ফালৰ পৰা এটা থিম সং ডেভেলপ কৰিছে আৰু মেস্কট এটা ডেভেলপ কৰিছে যি গোটেই বছৰটোৰ কাৰণে তেওঁলোকে এই বস্তুখিনিক লৈ আগবাঢ়ি যাব বুলি ভাবিছে সেইকাৰণে সেই গোটেইখিনি ৰিলিজ কৰিবৰ কাৰণে সাহু ছাৰক অনুৰোধ জনালোঁ পৰিয়াল সমাজ তথা দেশ নিৰ্মাণত খোজে খোজ মিলাই আগবঢ়া প্ৰতিগৰাকী নাৰীৰ প্ৰতি সমৰ্পিত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অন্তৰ্গত ৩৫ লক্ষ আই মাতৃৰ প্ৰতি সন্মান জনাই আগবঢ়োৱা এটি গীত নারী আমি সদা প্রস্তুত আমি অগ্রগামী একবিংশ শতিকার নারী আমি সদা প্ৰস্তুত আমি অগ্রগামী সকলো বাধা সৰি সাজু আমি দূৰত থাকে শক্তি বিভেদকামী নাৰীৰ উচিত সন্মান নাৰীয়ে আনিব ঘৰত খুৰাম সমান সুযোগ পালে আমি সফলতা কাণো টানি পশুপালন কৃষি কামেৰে আমিয়ে হৈছো স্বাৱলম্বী আত্মসহায়ক গোটত থাকি আমিয়ে হৈছো এখন লক্ষ্য আমাৰ সমানতাৰ সমাজ এখন লক্ষ্য আমাৰ সকলোৰে সহযোগ যদিহে পাওঁ উৎসাহীৰে সমাজক বাট দেখুৱা অসম ৰাজ্যিক গ্ৰামীণ খুব সুন্দৰকৈ দেখুৱাইছে আৰু আমাৰ ফিল্ড লেভেলৰ নিশ্চয় অনুষ্ঠানবিলাকত আমি এনেকৈ ধৰণে সজাগতা কাৰণে এই ভিডিঅ'ই আমাক সহায় কৰিব অডিঅ' ভিডিঅ'ই এতিয়া আমি আমাৰ WCD ডিপাৰ্টমেণ্ট আৰু SRLMৰো তেখেতসকলৰো এটা মেটেৰিয়েল আছে আৰু WCD ডিপাৰ্টমেণ্টে দুটা ৰিচাৰ্চ ষ্টাডি কৰিছিলে একদম প্ৰিলিমিনাৰী একশ্যন ৰিচাৰ্চ ষ্টাডি এটা হৈছে ডমেষ্টিক ভায়োলেন্সৰ ওপৰত আৰু ডমেষ্টিক ভায়োলেন্সৰ কেছেছবিলাক এনালাইচিছ কৰাৰ কাৰণে আৰু এটা চাইল্ড মেৰেজৰ আমাৰ যিটো ইলোপিং হয় মানে সেল্ফ ইনিচিয়েটেড চাইল্ড মেৰেজৰ ষ্টেটাছটোৰ কাৰণে
এই দুটা প্ৰিলিমিনাৰী আৰু ফৰ দ্য ফাৰ্ষ্ট টাইম WCDৰ পৰা ৰিচাৰ্চ ষ্টাডি হৈছে, একশ্যন ৰিচাৰ্চ ষ্টাডি। সেই ৰিচাৰ্চ ষ্টাডি মেটেৰিয়েল দুটা ইয়াতে ৰিলিজ কৰিবৰ কাৰণে আমি অনুৰোধ জনাওঁ আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী শ্ৰীযুত সাহু ছাৰক, আৰু বাকী যিখিনি আমাৰ পোষ্টাৰ লিফলেট আছে গোটেইখিনি একেলগে লৈ আহিবৰ কাৰণে ললিতা ডেকা তেওঁক অনুৰোধ জনালোঁ। ইয়াতে উইমেন হেল্পলাইনৰ ডাইৰেক্টৰী আছে। উইমেন হেল্পলাইনৰ মেনেজাৰ মীনাক্ষী দাস, মীনাক্ষী কোঁৱৰ। FNHW মডিউল আছে এটা SRLMৰ, একেলগে লৈ আহা ৰিলিজ কৰিবৰ কাৰণে অনুৰোধ জনালোঁ ছাৰ। ফৰ্মেলি SRLMৰো আনা। ৰিচাৰ্চ ষ্টাডি আৰু লিফলেট আছে। দি দিয়া, সেইটো দি দিয়া একেলগে, সেইটো দি দিয়া। ৰিচাৰ্চ ষ্টাডি দুটা আৰু মেটেৰিয়েল লিফলেট বুকলেট আছে। নতুন মিছন শক্তিৰ যি এডভাৰটাইজমেণ্ট বা তাৰ সৰু ব্ৰচাৰ গোটেইখিনি একেলগে ৰিলিজ কৰা হৈছে। উইমেন হেল্পলাইনৰ ডাইৰেক্টৰীখন নেক্সট দিবৰ কাৰণে অনুৰোধ জনালোঁ। ললিতা আগবঢ়াই দিয়া উইমেন হেল্পলাইন ডাইৰেক্টৰী। বিভিন্ন অফিচ আৰু NGO সকলৰ নাম, ফোন নাম্বাৰ, কণ্টেক্ট নাম্বাৰ, ইমেইল ID দি পেলাই এখন ৰিচোৰ্চ ডাইৰেক্টৰী উলিয়াইছে উইমেন হেল্পলাইন অসমৰ WCD ডিপাৰ্টমেণ্টৰ পৰা। এতিয়া SRLMৰ এটা মেটেৰিয়েল আছে। তেওঁলোকে এটা মডিউল ডেভেলপ কৰিছে FNHWৰ, সেই মডিউলটো ৰিলিজ কৰিবৰ কাৰণে অনুৰোধ জনালোঁ। মডিউল SRLM। ধন্যবাদ সকলোকে। হয়, ডকুমেণ্টেশ্যনৰ ক্ষেত্ৰত আমি অসমৰ পিছপৰা বুলি যেতিয়াই নেশ্যনেল লেভেলত যোৱা যায় তেতিয়া অলপ কথা এটা ওলাকে, গতিকে তেনেকুৱা ধৰণৰ আমি এটা আশা লৈ পেলাই যে এতিয়াৰ পৰা যাতে ষ্টাৰ্ট হয় আৰু ডকুমেণ্টেশ্যন প্ৰচেছটো সকলোৱে আমি কৰিব পাৰোঁ, এইটো এটা আৰম্ভণি বুলি আমি সকলোৱে এটা হাততালি দিব পাৰোঁ নিশ্চয় দুইটা ডিপাৰ্টমেণ্টকে। ধন্যবাদ আটাইকে। এতিয়া নাও আই ৰিকুৱেষ্ট শ্ৰীমতী মধুলিকা জনাথন টু ডেলিভাৰ হাৰ স্পীচ। Thank you so much. Dignitaries on the dais, delegates from various line departments, the NSS team present here, representatives from academia, CSOs and other constituencies. At the outset, I want to just say that I'm really pleased to be here. Aaj ek bahut acha din hai. A lot of work has been done and we have also launched a lot of work that has taken some time, and I know how long this work takes. So first, a big congratulations to each one of you present here for all the work that has happened. A big congratulations also for the active participation in the 16-day theme-based campaign on ending violence against women and girls, and I want to add boys as well. I want to also take this opportunity to congratulate each one of you for releasing this, especially the Department of Women and Child Development, for developing the comprehensive guideline on the issue of gender-based violence. Because we know that wherever there is some structure
then the functionaries know how to respond, how to react, how to take things forward, where the redressal mechanisms are, and that structure helps us to move forward. The collaboration between two key departments and key institutions, such as the ASRLM here and NSS, which has a very large outreach across the state, that has been a game changer. And I'm really pleased to see that the strengths of both these institutions, the Assam State Rural Livelihood Mission and the NSS, that has been important, because the message has of preventing and saying no and breaking the silence against violence, that will reach every home. The other piece that has happened is the development of traditional skills, making women and young people self-sufficient. That is an important step forward, because we cannot talk about reducing and stopping violence without actually having people self-dependent. If as a woman I am not independent and self-dependent, and I have to depend for my food, for my shelter on someone, then I will not break the silence. Changing the narratives around harmful social practices. We heard of many practices. We heard of child marriage. We heard of violence. We also heard of other issues that probably not, this is not the complete forum to talk about it, but Mr. Prathapratham made a reference to it, which is the sexual violence against children. And whenever we are trying to change that, whenever we are trying to change what is accepted in society, where people are not speaking up, I think it requires then specific social behavior change strategy, which will then reach out to individual behavior which will also influence community behaviors and what will be acceptable to communities. So this 16-day awareness initiative has really touched upon very key actions. सबसे पहला है उसमें awareness, and then empowering girls, women and girls through skilling. The transition of the Mission Shakti, this is an important opportunity for each one of us to use this platform and the financial resources and the structures that the government of India has given to each state to actually create structures, use the resources and skills along with other state departments, and that will really help to facilitate the change that we are looking forward to. We do not have much data on violence, and the data we always fall back upon is the National Crime Record Bureau data and the NFHS data, and that data is not very encouraging. It is not a data that really, makes us shine. It tells us that we are not doing so well. But having said that, involvement of key stakeholders, including line departments, to look at the commitments for girls and women, and I keep adding boys, is how we will create an enabling environment to reduce the incidence of gender-based violence to Mission Zero target and contribute to the SDG goals of 5, 9, and 16. A little bit about what we do, and a little bit has been spoken, and we want to thank all the departments and institutions present here for the space that UNICEF team gets to partner and collaborate and provide inputs. And some key areas have been capacity building of the large pool of cadres of ASRLM. That has been very close to my heart, because wherever I have worked in Bihar or Jharkhand and in Assam and in areas of the Northeast, this becomes very close to my heart, because I feel that women are change makers. We may be, I would say, sometimes buried under a lot of patriarchy, but we are the change makers. What do you say? We are the change makers? Yes? Yes. And so involving women, especially through the cadres of ASRLM, I think that is very important. Involving youth. We work with youth, we work with the U Report, with NSS.
they are change makers. Whether they are boys or girls, they are change makers because they want a better future for themselves and for others. Strengthening the SBC component, the social behavior change component, that is an important piece. Working with the Gender Resource Center of ASRLM, I look forward to work with them, to understand them, to have some, there is operation research happening, and I'm keen to also understand what could be that game changer for also working closely with the Gender Resource Center. We have worked very closely with the social protection schemes. We have worked with PMMVY. We worked also with the FNHW program of ASRLM, and there also have learned a lot. We have learned what works, what will change for malnutrition, what will change for water sanitation. We know that women also have the burden of carrying water and making sure that there is water available for every person in the home. And how can we then bring water closer to women? How can women be part of the user groups? How can women be part of the mason groups? I've met very powerful women masons in Jharkhand. And how can we keep encouraging women to participate, to give them skills? Lovely to meet the women who we facilitated today. And how can we continue to add these additional skills which make women change the environment around them? I think to conclude, 3 things I would like to add. This public discourse and awakening to ensure that when we want to move the needle for Assam, for the SDGs, which are not very far away, in 2030, we need to work with women and end violence. The need for evidence, what works, what does not work, where are the gaps, that is very important to make change, to address the gaps, because if we don't know the gaps, we do not address them. The third thing is the social mobilization and social dialogue, which is very critical because we saw in the the launch, the video that was launched, Break the Silence. We need to break that silence so that people actually get redressal. We need to focus also on communities. We need to focus on parents. We need to focus on caregivers. Sometimes our work is often at a frontline worker level, and we do not reach the people who give care to the mothers, to the grandmothers, to the mother-in-law, to the father-in-law, and important frontline workers, including the Panchayati Raj institutions. I think they will be critical to making this change. I want to leave you with a thought. I've always thought, we always talk about empowerment, and I want to leave you with a slightly different thought, which is conscious reciprocity, which means that empowerment is like what we give to women, but always remember that women are very strong. And it is something that we can learn from them as well. So it goes, the writer writes like this: conscious reciprocity sources the inner capacities and the ability to transform systems and cultural norms of both the donor and the recipient as they solve problems. It is based on the principle that we are interdependent, that all of us have a stake in creating the future. Thank you very much. Thank you, madam. তেখেতৰ টিম বা সকলোখিনিক লৈ যি টেকনিক্যাল সাপোর্ট দিব লাগে, টেকনিক্যাল সাপোর্টৰ ক্ষেত্ৰত কোনো ধৰণৰ she plays a very much proactive role to provide her team with technical knowledge. So we offer our gratitude to madam and UNICEF Assam. Now I request Sri Deepak Kumar sir from NSS to deliver his speech. He is the Regional Director of NSS, National Service Scheme. Good morning. Sarar speech to diar agote sarok asolte mata hoisile moncholoi tekhete tate bohi bhal pau buli kole teor pisot eta session u ase kintu সেই সেশনটোৰ পৰা অলপমান আগুৱাই আহি আমি তেখেতক ফেলিচিটেশন কৰিব উলাইছো আৰু ফেলিচিটেশন কৰিব কাৰণে মই আমাৰ ললিতা ডেকা অনুৰোধ জনালো আৰু
ASRLMৰ অন্দিতা তেখেতে এখন আৰ্নাইৰে ছাৰক ফেলিচিটেট কৰিব গামোচাৰে Thank you. Sir. Good morning, respected Principal Secretary of Women and Child Development, Government of Assam, respected Secretary, Women and Child Development, Director, Women and Child Development from Government of Assam, the Chief Field Officer from UNICEF, the Mission Director from Assam State Rural Livelihood Mission, the members from different organizations, both government and non-government, and the officials and officers from the Department of Women and Child Development. Today we assembled here for a state-level consultation, and also it is a culmination program of 16 days campaign. So let me inform you that when the officer from WCD, when they approached NSS, can NSS participate in this campaign? So without waiting for any approval from the higher authority from Delhi, I told yes, we can participate. We can participate in the state of Assam, because this is one of the mandate. This is not only the mandate of sustainable development goals or UNICEF or other organization, but it's also one of the mandate of our NSS program throughout the country. So we accepted it, and we asked all our NSS program coordinators in the university to request all the NSS units in the college to extend all sorts of help to the district social welfare officer and the deputy commissioner for make this campaign a success. Let me tell you one thing, that when you see tears, we say that women are very emotional. Women are very emotional because ज़्यादा वो लोग रोती हैं, आंसू ज़्यादा बहाती हैं, बोलते हैं ना. It is not like that. The tear glands is very strong and very well developed as compared to men. Tear gland is all the same among men and women. But they have, उनके अंदर इतना pressure, इतना सारा चीज, बोझ, I can say the burden, वो जो ढोती है जिस कारण से वो बाहर निकल आता है. Right? You start from the very beginning, from the birth itself. No doubt in Northeast, the women or the girls, they are in a much, much better position as compared to whole of India, through the other states of India. They are in a much better position. Start from the birth. If it is a girl child, there is a matam in the family. That is happening in many of the society. And there is no harm in confessing it. Right? Then they are going for the primary education. If we will find that the dropout rates in the primary education or the secondary education, in the higher secondary education, is much more among the girls. Then come to the career. Career also the same thing. If you see the skilled person, you will find the male participation is more as compared to the female. The girls are getting married below the age of 18 years. That is one of the issues in India. Then come to marriage. Again, the girls, they are facing the problem. So every step, education, whether it is the participation in the politics or the decision-making power or in the economic generation, whatever it may be, they are second in line. So how can we empower
the women or the girls so that they can share the same platform with the men. And that is a very big issue in this country. No doubt that violence against women and other things, it is a worldwide problem. It is a worldwide problem, as Secretary Saab has rightly said, that it is not the problem in our country, it is the worldwide problem. And that's why in Sustainable Development Goal, the gender justice and gender equality is one of the component. So how can we go ahead? Let me tell you from my experience that the participation of all the stakeholders is equally important. Without the participation of all the stakeholders together, if there is no synergy between the different stakeholders, I think program will not be a success. We have to come together. मैं अपने लाइन में प्रोग्राम करूँगा, WCD अपने लाइन में प्रोग्राम करेगा, दूसरा यूनिसेफ अपने लाइन में नो. एंड यही एक बहुत बड़ा कारण है कि आज तक बहुत सारे प्रोग्राम हमारे फेल हुए हैं. That is because of there is no synergy between different stakeholders. Synergy is very much required. And now the Chief Secretary Conference will be there under the chairmanship of Honorable Prime Minister. So I think there must be some changes in the policy matters also when we frame the policy for the women and the girls in the state. We have to make some changes, and Principal Secretary has said that the girls must be empowered. They must be given the training of the self-defense. Let me tell you, in NSS, it is one of the component of our program, the self-defense training to the girls. That is very much required. That is very much required. किसी भी गर्ल्स के ऊपर में कभी भी कोई टॉर्चर होता है तो ऐसा नहीं है कि वो सामने जाके फट से मार, उसको पहले हाथ पकड़ेगा, ले जाएगा, देन उसको पीटेगा या जो भी करना है. बट इफ शी इज वेरी मच फिजिकली फिट and if she can fight, then definitely she can resist. She can resist the thing. So I hope during our next meeting in the sense that we have a session, we can discuss in length the other issues also. So with this word, I extend my thanks to the authority for inviting me. Thank you very much. Thank you, sir. Sir emphasized one of our objectives, that engaging men and boys in our in the empowerment process for women. Thank you, sir. এতিয়া মই অনুৰোধ জনাম আমাৰ এখন ASRLMৰ লগত যেহেতু জইণ্ট কোলাবৰেচনত আমি কাম কৰিছোঁ NSS আৰু ASRLMৰ লগত, আৰু এইবাৰ ASRLMৰ কেইটামান তেওঁলোকৰ এইবাৰ অবজেক্টিভছ আছিলে এই বছৰ মানে কৰিবলৈ লৈছে. তেখেতসকলে প্ৰত্যেকটো সেলফ হেল্প গ্ৰুপত প্ৰত্যেকখন গাঁৱতে এজন জেন্ডাৰ পইণ্ট পাৰ্চন হিচাপে সিলেক্ট কৰিব বুলি আমি একেলগে যিখন জইণ্ট মিটিং হৈছিল দুইটা ডিপাৰ্টমেণ্টত তাত তেওঁলোকে উল্লেখ কৰিছিল. আৰু তেতিয়া যেহেতু কেপাচিটি বিল্ডিঙৰ কামটো WCD এৱাৰনেছ বা কেপাচিটি বিল্ডিং টেকনিকেল ছাপৰ্টৰ কামটো কৰে, গতিকে তেখেতসকলে আমাক কৈছিল যে আমি যদি ওৱান ষ্টপ চেণ্টাৰৰ অলপ আৰ্হি তেওঁলোকক দিব পাৰোঁ ক্লাষ্টাৰ লেভেলত জেন্ডাৰ ৰিচোৰ্চ চেণ্টাৰৰ কাৰণে, বা লিংক কৰি দিব পাৰোঁ যিটো ক্লাষ্টাৰ লেভেলত জেন্ডাৰ ৰিচোৰ্চ চেণ্টাৰ তেওঁলোকৰ থাকিব, আৰু ভিলেজ লেভেলত যিজন জেন্ডাৰ পইণ্ট পাৰ্চন থাকিব তেখেতেই যিকোনো ধৰণৰ ভাইলেন্স বা এনেকুৱা ধৰণৰ ইছ্যু ওলালে যাতে তেওঁ অৱগত কৰিব পাৰে বা তেওঁ নিজে সেন্সিটাইজ হয় আৰু 10জনক সেন্সিটাইজ কৰিব পাৰে, একশ্যন ল'ব নালাগে, তেওঁ লিংক কৰি দিব পাৰে. সেইকাৰণে আমি যি মডিউল ডেভেলপমেণ্ট বা কেপাচিটি বিল্ডিঙৰ কামটো WCD ডিপাৰ্টমেণ্টে লৈছে, কাৰণ ডিপাৰ্টমেণ্টৰো বহুত 61,000ৰ ওপৰত অংগনবাদী ৱৰ্কাৰ হেল্পাৰ আছে, তেওঁলোকৰ লেভেলতে যিহেতু জেন্ডাৰ পইণ্ট পাৰ্চনজন থাকিব, আৰু আমাৰ তেনেকৈ ৰিচোৰ্চ পাৰ্চন ৰিচোৰ্চ পুলো ডেভেলপ কৰা হৈছে ডাইৰেক্টৰেটৰ উদ্যোগত. গতিকে সেই ৰিচোৰ্চ পুলসকলেও ইয়াত এটা ডাঙৰ ভূমিকা ল'ব পাৰিব. সেয়েহে এই গোটেই কথাখিনি সাঙুৰি দুইটা ডিপাৰ্টমেণ্টৰ জইণ্ট এফৰ্টত এখন MOU মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং এখন প্ৰিপেয়াৰ কৰি উলিওৱা হৈছে, আৰু দুইজন ডাইৰেক্টৰ ASRLMৰ MD মেডাম কৃষ্ণ বৰুৱা বাইদেউ আৰু আমাৰ
ডাইৰেক্টৰ শ্ৰীযুত বিভাস মোদী ছাৰ তেখেতসকলৰ জইণ্ট তৎপৰতাত এই MOU-খন সম্পন্ন হৈছে আজি তেখেতসকলে সিগনেচাৰ কৰি সেই MOU-খন 3 বছৰলৈ আমি একেলগে এনেকৈ কাম কৰি যাম বুলি MOU-খনত লোৱা হৈছে আৰু গোটেই কামখিনি নন ফাইনেন্সিয়েল কোনো এটা ডিপাৰ্টমেণ্টে ফাইনেন্সিয়েল তাত অব্লিগেশ্যন নাই নিজৰ যিখিনি কাম তাৰ মাজতেই কৰিব কিন্তু অবজেক্টিভছখিনি যাতে লগত ৰাখে নজৰত ৰাখে সেইটো কাৰণে আৰু সেই MOU-খন আজি এক্সচেঞ্জ হ'ব তেখেতসকলক অকণমান আগলৈ আহিবলৈ অনুৰোধ জনালোঁ আৰু আমাৰ প্ৰিন্সিপাল সেক্ৰেটাৰী ছাৰ এণ্ড চিফ অফ ইউনিচেফ তেখেতসকলৰ সন্মুখত MOU-খন এক্সচেঞ্জ কৰিবৰ কাৰণে অনুৰোধ জনালোঁ আপোনাৰ উল্টা হৈ আছে Thank you. আমি নিশ্চয় আগলৈও এনেকৈ ধৰণে দুইটা ডিপাৰ্টমেণ্টৰ জইণ্ট সহযোগত কাম কৰি যাবলৈ উৎসাহ অনুপ্ৰেৰণা পাম গাইডেন্স পাম তেখেতসকলৰ এতিয়া মই জইণ্ট আমাৰ যিটো ক্লোজিং ৰিমাৰ্ক আছে ক্লোজিং ৰিমাৰ্ক দিবৰ কাৰণে MD কৃষ্ণা বৰুৱা মেডামক অনুৰোধ জনালোঁ নমস্কাৰ মঞ্চত উপবিষ্ট ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী শ্ৰীযুত মুকেশ সাহু ছাৰ ডাঙৰীয়া ছেক্ৰেটাৰী WCD ডিপাৰ্টমেণ্টৰ শ্ৰীযুত পাৰ্থপ্ৰতিম মজুমদাৰ ছাৰ ডাঙৰীয়া উপস্থিত থকা চিফ অফ দ্য ফিল্ড অফিচ ইউনিচেফ ডক্টৰ মধুলিকা ডাঙৰীয়ানী WCD ডিপাৰ্টমেণ্টৰ ডিৰেক্টৰ শ্ৰীযুত বিভাস মোদী ডাঙৰীয়া উপস্থিত থকা ডাইৰেক্টৰ NSS দীপক কুমাৰজী ইয়াত আজি উপস্থিত থকা WCD ডিপাৰ্টমেণ্টৰ সকলো উচ্চপদস্থ বিষয়াসকল আমাৰ ASRLMৰ SPM সকল আৰু মোৰ অতি মৰমৰ DPM সকল ইয়াত উপস্থিত থকা সকলো সাংবাদিক বন্ধুসকল আজি এটা গুৰুত্বপূৰ্ণ দিন দুইটা ডিপাৰ্টমেণ্টৰ মাজত ASRLM আৰু WCD ডিপাৰ্টমেণ্টৰ মাজত এখন স্বাক্ষৰ হৈছে এখন MOU স্বাক্ষৰ হৈছে য'ত আমি আশা কৰিছোঁ যে আমাৰ মহিলা সুৰক্ষিত হ'ব আমাৰ যি গোটেইখিনি সকলোৱে মোৰ উপৰোক্ত সকলো বিষয়াসকলে কৈ গৈছে যে তেওঁলোকে কেনেকৈ কৈ আমাৰ WCD ডিপাৰ্টমেণ্টে কি তেওঁলোকে গাত কি তেওঁলোকে কেনেকৈ কৈ ব্যৱস্থা লৈছে যাতে মহিলাৰ ওপৰত যাতে ডমেষ্টিক বেছড ভাইলেন্স যাতে আমি শেষ কৰিব পাৰোঁ ওৱান্স ফৰ অল ইট শুড এণ্ড কাৰণ এটা কথা যে আপুনি যদি আগলৈ চাই যে আপুনি পুৰণা দিনৰ কথালৈ চাই তেতিয়াহ'লে দেখিব যে মহিলাৰ স্থিতিটো বহুত ভাল আছিল আগত আজি ৰামায়ণখন আপোনালোকে যদি ভালকৈ চাই দেখে সীতাৰ ওপৰতে ৰামায়ণ হৈছে সীতা নহ'লেতো ৰামায়ণৰ কোনো তাত একো মানে হেৰিয়ে নাই কোনো তাৎপৰ্য নাই কোনো তাত গ্লেমাৰে নাই যদি সীতা পাৰ্টটো যদি আউট কৰি দিয়া যায় তেতিয়া ৰামায়ণৰ কোনো গ্লেমাৰে নাই যদি দ্ৰৌপদী নাথাকিলেহেঁতেন তেতিয়াহ'লে এই যুদ্ধই নহ'লহেঁতেন মহাভাৰতেই নহ'লহেঁতেন সেইকাৰণে মহিলা সদায় কেন্দ্ৰবিন্দু কিন্তু পিছলৈ গৈ বহুত কিবা এই দেশৰ আক্ৰমণ হ'ল হিষ্ট্ৰীত যিটো কয় বুৰঞ্জীয়ে যিটো কয় কোৱাৰ কাৰণে মহিলাক ভিতৰলৈ সোমাব লগা হ'ল কাৰণ মহিলাৰ ওপৰত অত্যাচাৰ হ'ল ৰেপ হ'ল টৰ্চাৰ হ'ল সেইকাৰণে মহিলাসকল ভিতৰলৈ সোমাই গ'ল আৰু সোমাই যোৱাৰ লগে লগে তেওঁলোকৰ ওপৰত অত্যাচাৰটো দিনক দিনে বাঢ়ি গ'ল কিন্তু লাহে লাহে এতিয়া যেতিয়া মানুহে পঢ়া শুনা হৈছে সকলো মহিলা শিক্ষিত হৈছে
আৰু সকলো মহিলা এতিয়া গম পাইছে যে বা পুৰুষসকলেও গম পাইছে যে তেওঁলোকে ঘৰখন চলাবলৈ হ'লে মহিলাৰ সহায় সহযোগিতা লাগিবই অকল এখন আজি বস্তুৰ ইমান দাম আজি ল'ৰা ছোৱালী পঢ়া শুনা সকলোৱে ভাল কৰিব লাগে ভাল স্কুলত পঢ়াব লাগে ভাল টিউশন দিব লাগে ভাল টিফিন খুৱাব লাগে যে অকলে পুৰুষজনৰ ওপৰত ইমান ডাঙৰ দায়িত্ব তেওঁলোকে ল'ব নোৱাৰে সেইকাৰণে মহিলাগৰাকীকো তেওঁলোকে সমানে আগবাঢ়ি যোৱাটো মই ভাবো পুৰুষসকলে লাহে লাহে বুজি পাইছে আৰু যেতিয়াৰ পৰা আমাৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান আহিছে 2011 চনৰ পৰা তেতিয়া মহিলাসকলে গম পাইছে যে আমি আগবাঢ়ি যাব লাগিব আমি মহিলাসকলক আত্মসহায়ক গোট গঠন কৰিছো গঠন কৰি আজিৰ দিনত আমাৰ লগত 35 লাখ মহিলা আছে আৰু এই 3 লাখ খটকৈ 3,18,000 আজি আত্মসহায়ক গোট আছে মহিলাসকলে গম পাইছে যে গোটত থাকিলে তেওঁলোকৰ সুবিধা হয় আৰু তেওঁলোকে যদি সুবিধা নহলতেন তেওঁলোকে কিয় গোটত আহিলেতেন ঘৰতে থাকিলেতেন গোটত আহিবলৈ হলে ঘৰৰ পৰা ওলাই আহিব লাগে তেওঁলোকে মিটিং কৰিব লাগে বেংকলৈ যাব লাগে সেইকাৰণে তেওঁলোকে দেখিছে যে ওলাই আহিলে কিমান 10টা কথা তেওঁলোকে শিকে তেওঁলোকে দেখে বাহিৰৰ পৃথিৱীখন এই ঘৰৰ ভিতৰৰ চাৰিদেৰৰ ভিতৰত থকা পৃথিৱীখনৰ পৰা তেওঁলোকে বাহিৰলৈ ওলাই আহিবলৈ শিকি আহিছে আৰু এতিয়া লাহে লাহে যেতিয়া গ্ৰামীণ জীৱিকা অভিযানত আমি এতিয়া আমাৰ 18,000তকৈ অধিক আমাৰ গ্ৰাম্য সংগঠন আছে আমাৰ 800তকৈ অধিক আমাৰ CLF আছে এতিয়া আমি প্ৰত্যেকটো CLFতে এটা আমি নাৰী সুৰক্ষা কোষ খোলাৰ আমি সিদ্ধান্ত লৈছো আৰু এই নাৰী সুৰক্ষা কোষত তেওঁলোকৰ আমি এখন কমিটি গঠন কৰি দিছো এই কমিটিখনত থাকিব প্ৰেসিডেন্ট এণ্ড সেক্ৰেটাৰী CLF জেন্ডাৰ পইণ্ট পাৰ্সন CLFত যি আমাৰ গোটৰ যিসকল আমাৰ জেন্ডাৰ পইণ্ট পাৰ্সন থাকিব তেওঁলোক তাৰ মেম্বাৰ হ'ব দুজন মেম্বাৰ ৰোটেশন বেসিছত আমি কৰিছো যাতে কাৰো আধিপত্য যাতে নহয় তেওঁলোকে ৰোটেশন বেসিছত হ'ব তাৰ উপৰিও আমি এজন PRI মেম্বাৰ ৰাখিছো তাৰ উপৰিও আমি স্কুলৰ হেডমাষ্টাৰ ৰাখিছো আৰু আমি স্কুলৰ আশা কৰ্মী আৰু অংগনবাদী কৰ্মীক আমি ৰাখিছো সেইখন গাঁৱৰ এগৰাকী সোশ্যাল ওয়াৰ্কাৰ ৰাখিছো আৰু পুলিচৰ এগৰাকী বিষয়া ৰাখিছো মানে যিয়ে নহওক যি ৰেংকতে নাথাকক পুলিচৰ এগৰাকী পুলিচ পাৰ্সনেল থাকিব আৰু যদি সেই এলেকাত যদি এগৰাকী যদি লয়াৰ থাকে যদি তেওঁ উকিল থাকে তেতিয়াহলে তেওঁকো আমি সংবিষ্ট কৰি আমি এই গ্ৰুপটো বনোৱা হৈছে যেতিয়া এই গ্ৰুপটো প্ৰত্যেকটো CLFত থাকিব তেতিয়া এটা দিন আমি ধাৰ্য কৰি দিম যে আইদাৰ সোমবাৰ বা বৃহস্পতিবাৰ এনেকে বহিব তেওঁলোকে তেতিয়া এই গাঁওখনৰ তেওঁলোকৰ আন্ডাৰ যিমান 4,000 5,000 এটা CLFৰ আন্ডাৰ যিমান মহিলা থাকে গোটেই মহিলাখিনিয়ে গৈ তেওঁলোকৰ নিজৰ যিখিনি প্ৰবলেম আছে যিখিনি তেওঁলোকে ভায়োলেন্স ফেস কৰিব লগা হৈছে নিজৰ ঘৰতে হওক বা বেলেগৰ ঘৰতে যদি দেখিছে তেওঁলোকে এইখিনি কথাৰ ভিতৰত আলোচনা বিলোচনা কৰিব পাৰিব আৰু মই ভাবো যে আমি এইখিনি মহিলাই এই গোটটোৱে এই সংসাৰখন ভঙাতকৈ সংসাৰখন কেনেকৈ যাতে আৰু জুৰাই দিব পাৰে যাতে আৰু ভাল হ'ব পাৰে যি মিছ আণ্ডাৰষ্টেণ্ডিং খিনি থাকে সেই মিছ আণ্ডাৰষ্টেণ্ডিং দুইটা পক্ষৰ প্ৰায় মানুহজনৰ প্ৰায় হওক বা মানুহগৰাকীৰ তৰফৰ প্ৰায় হওক গুচাই দি যাতে সুখৰ সংসাৰ গঢ়াই দিব পাৰে আমি সেইটোৱে আমি আশা কৰি আমি তেওঁলোকক সেই হিচাপে আমি ট্ৰেইনিং দিয়াৰ আমি আৰম্ভ কৰি দিছো আমি জেন্ডাৰ পইণ্ট পাৰ্সন প্ৰত্যেকটো SHGত আমাৰ 3,18,000 SHGত আমি জেন্ডাৰ পইণ্ট পাৰ্সন আমি সিলেক্ট কৰিছো আৰু তেওঁলোকক আমি এটা বেজ দিম যাতে তেওঁলোকে এখন সমাজত গলে গম পাব যে এওঁৱে হৈছে জেন্ডাৰ পইণ্ট পাৰ্সন আৰু তেখেতক কিবা প্ৰবলেম থাকিলে তেখেতক এপ্ৰোচ কৰিলে যাতে সুবিধা হয় মহিলাসকলে গম পাব সেই হিচাপে আমি তেওঁলোকক বেজ দিয়াৰ ব্যৱস্থা কৰিছো আমাৰ জেন্ডাৰ ৰিসোৰ্স চেণ্টাৰ আমি দুটা আমি পাইছো আমাৰ দুটা ব্লকত আমাৰ এতিয়া জেন্ডাৰ ৰিসোৰ্স চেণ্টাৰ খোলাৰ আমি আৰম্ভ কৰিছো কিন্তু আমি লাহে লাহে আমি গোটেই 214টা 19টা ব্লকতো আমি খুলিম কিন্তু এতিয়া সদ্যহতে আমি জোনাৰ MSDD ব্লক আৰু নগাঁৱৰ বাজিয়াগাঁও ব্লকত আমি জেন্ডাৰ ৰিসোৰ্স চেণ্টাৰ খোলাৰ আমি আগবাঢ়ি আমি হাতত লৈছো এই কাৰ্যক আমি হাতত লৈছো আমি দেখিছো যে মহিলাসকলক আসলতে ইকোনমিক ডেভেলপমেন্ট লাগে আজি যদি পইচা নাথাকে মহিলাসকলৰ তেওঁলোকৰ ওপৰত অত্যাচাৰ হ'ব উল্টাটো হয় যদি আপুনি চাব যদি এখন ঘৰত মহিলাগৰাকী ইনকাম কৰে পুৰুষজনে যদি সেই ঘৈণেকৰ ইনকামতে যদি থাকে সেই পুৰুষৰো কিন্তু সমানে কিন্তু নিৰ্যাতন হয় মেইন হৈছে পইচা ইনকাম যোনে ইনকাম কৰে কাৰণ ল'ৰা ছোৱালীও চাব কোনে ইনকাম কৰে আমি সৰুতে দেউতাক কিয় আমি বেছি এটা গুৰুত্ব দিছিলো কিয় দেউতাই আমাক আমি জানিছিলো যে দেউতা নহলে আমাৰ ফিজ কোনে দিব আমাক কোনে হেয়া কৰিব কিন্তু এতিয়া যেতিয়া ল'ৰা ছোৱালী দেখিছে নহয় দেউতাও ইনকাম কৰিছে মায়ো ইনকাম কৰিছে সমানে তেওঁলোকৰ ৰেসপেক্টটো গৈছে সেই কাৰণে মহিলাসকলক আমি কৈছো যে বাৰবাৰকৈ কৈছো যে তোমালোকে ইনকাম
ইনকাম জেনাৰেশ্যন হ'ব লাগিব যিটো আমাৰ গানটো যিটো আমাৰ থিম ছঙত আপোনালোকে দেখিছে যে আল্টিমেটলি আমি তাত দেখিছোঁ যে পশুপালনেই হওক বা খেতি কৰিয়ে হওক বা যিকোনো এটা এক্টিভিটিয়ে হওক তেওঁলোকে কিন্তু ইনকাম কৰিবই লাগিব লাখপতি হ'বই লাগিব আমাৰ এটাই লক্ষ্য যে মহিলা যদি লাখপতি টকা তেওঁলোকে যদি লাখপতি মানে লাখ টকা যদি বছৰেকত ইনকাম কৰে গোটেই এই ৩৫ লাখ মহিলাই মই ভাবোঁ এই যিখিনি আমাৰ ডমেষ্টিক ভাইলেঞ্চ হৈছে এইখিনি একোৱেই নহ'ব কাৰণ এটা তেওঁলোকে যদি পইচা থাকে তেওঁলোকক সকলোৱে সন্মান কৰিব আৰু যিখিনি আমাৰ দীপক কুমাৰজীয়ে কৈ গৈছে যদি আমি তেওঁলোকক সেলফ ডিফেন্সৰ কাৰণে ট্ৰেইনিং দিব পাৰোঁ তেতিয়াতো যদি কোনোবাই যি ৰেপৰ কাৰণে হওক বা যিখিনি যদি তেওঁলোকৰ ওপৰত অত্যাচাৰ হয় এটলিষ্ট দে কেন এট দ্য ইনিচিয়েল ষ্টেজ তেওঁলোকে সেলফ ডিফেণ্ড কৰি পিছত যাতে পুলিচৰে হওক বা বেলেগৰে সহায় ল'ব পাৰিব কিন্তু এট দ্য ইনিচিয়েল ষ্টেজ নিজেই যাতে তেওঁলোকে নিজৰ সুৰক্ষা তেওঁলোকে ল'ব পাৰিব আৰু ইয়াক লগে লগে আমি মহিলাসকলক কৈছোঁ যে তোমালোকে PRI CBO কনভাৰ্জেন্স যিটো যে তোমালোকে পঞ্চায়তে যে ইমান সুবিধা দিছে ইমান তেওঁলোকক আমাৰ চৰকাৰে সুবিধা দিছে প্ৰত্যেকটো সুবিধাৰ এণ্টাইটেলমেণ্ট তোমালোকে জানিব লাগিব ঘৰত বহি থাকিলে নহ'ব ঘৰত বহি একো নাই পোৱা ক'লে নহ'ব গাঁও সভাত যোৱা 100% গাঁও সভাত তোমালোকৰ এটেণ্ডেঞ্চ থাকিব লাগিব সেই 11 ডিচেম্বৰ তাৰিখে পেডি প্ৰক্ৰিয়ৰমেণ্টৰ এটা গাঁও সভা হৈছিল আৰু আপোনালোকে শুনি ভাল পাব যে আমাৰ প্ৰত্যেকখন গাঁও সভাতে আমাৰ মহিলা গোটেই গাঁও সভাত অকল মহিলাৰে ভৰপূৰ হৈ গৈছে মহিলাই গম পাইছে যে আমি উৎপাদন কৰিছোঁ আমাৰ প্ৰক্ৰিয়ৰমেণ্টবিলাক চৰকাৰে ল'ব লাগে সেইকাৰণে মহিলা এতিয়া জাগ্ৰত হৈছে আৰু এনেকৈ কৈ যদি মহিলা আগবাঢ়ি যায় মই ভাবোঁ যে এই ডমেষ্টিক ভাইলেঞ্চৰ এইটো আমাৰ 5 বছৰ বা 6 বছৰৰ ভিতৰত আমাৰ এইটো শেষ হৈ যাব আমাৰ যিবিলাক ইউৰোপিয়ান কাণ্ট্ৰিৰ নিচিনাকৈ আমাৰ কোনো আৰু এইবিলাক আমি জেণ্ডাৰ বেছড ভাইলেঞ্চ বা এইবিলাক আৰু কাহানিও নাথাকে আৰু আমাৰ মহিলাই জানি আপোনালোকে ভাল পাব যে আমাৰ মেচন হৈছে যিটো আমাৰ হেৰিয়ে কৈ গৈছিলে Madhulika Jaine যে আমাৰ মহিলা they are becoming masons আমাৰ PMAYG ঘৰ আহিছে in some districts like Udalguri they are making their own houses they are not hiring any mason they are doing their own houses bakery খুলিছে আমাৰ agriculture fishery সব in all fields our women are working to at par with the men so with all these things আৰু বেছি কথা নকওঁ বেছি কথা ক'লে গোটেই দিনটো ক'লেও হয়তো শেষ নহ'ব কিন্তু তথাপিও কৈছোঁ যে ধন্যবাদ জ্ঞাপন কৰিছোঁ WCD ডিপাৰ্টমেণ্টৰ উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ যে তেওঁলোকে আমাৰ SRLMক আস্থাত ল'লে তেওঁলোকে SRLMক যে তেওঁলোকে আমাক লৈছে তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি তেওঁলোকৰ লগত সদায় সহায় সহযোগিতাৰে আগবাঢ়ি যাম কাম কৰি যাম যেনেকৈ আমাক পথ দেখুৱাই তেওঁলোকে সেই হিচাপে আমি কাম কৰি যাম আৰু আমাৰ SRLMৰ আজি গোটেই DPM সকল আছে মই তেওঁলোককো অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে যেতিয়া গোটেই ডিষ্ট্ৰিক্টে উভতি যায় তেতিয়া তেওঁলোকে চাব যাতে এই কামবিলাক যে জেণ্ডাৰ পইণ্ট পাৰ্চন সেইখিনিয়ে কাম কৰিছে নাই তেওঁলোকে জেণ্ডাৰ ৰিচোৰ্চ চেণ্টাৰ্ছবিলাক ভালকৈ চলিছে নাই আৰু তেওঁলোকে যিমানখিনি নিজৰ তেওঁলোকৰ কেপাচিটি তেওঁলোকে চেষ্টা কৰে যাতে এই জেণ্ডাৰ বেছড ভাইলেঞ্চ যাতে তেওঁলোকৰ এলেকাত তেওঁলোকৰ ডিষ্ট্ৰিক্টত বা তেওঁলোকৰ ব্লকত যাতে কাহানিও নহয় আৰু যদি হয় ইমিডিয়েট ৰিপৰ্টিং ইজ ভেৰি ইম্পৰ্টেণ্ট কাৰণ এটা যদি হয় আজি যদি মই বেয়া কাম কৰিছোঁ মোৰ ওপৰত যদি কোনো একশ্যন নলয় তেতিয়া কালি তাইও আৰম্ভ কৰিব সেই বেয়া কাম কৰিবলৈ কিন্তু আজি যদি মোৰ ওপৰত একশ্যন হয় তেতিয়া 10জনীয়ে হয়তো ভাবিলেও হয়তো মনে মনে থাকিব আৰু আমি এই গোটেই কেম্পেইনটো আমাৰ 23 ডিচেম্বৰৰ ভিতৰত শেষ হ'ব আৰু আমাৰ আপোনালোকক আৰু এটা কথা জনাই দিওঁ এই মঞ্চতে যে আমি 22 তাৰিখৰ পৰা আমাৰ সৰস মেলা আৰম্ভ হ'ব আৰু 23 তাৰিখে আমি এই কেম্পেইনটো আমি সৰস মেলাৰ বাকৰিতে আমি এইটো জেণ্ডাৰ কেম্পেইনটো আমি শেষ কৰিম আৰু 11 মাহলৈ আমি এইটো ফ'ল' আপ কৰিম আৰু এই কেম্পেইনটো আমি নেক্সট 5 years আমি আৰম্ভ কৰিম আৰু মই আশা কৰিছোঁ আগন্তুক 5 বছৰৰ ভিতৰত আৰু আমি জেণ্ডাৰ বেছড ভাইলেঞ্চৰ কাৰণে ডিছকাছ কৰিব লাগে বিকজ দেট উইল বি ফিনিছড ফৰ এভাৰ এণ্ড এভাৰ চ' উইথ দিছ ফিউ ৱৰ্ডছ আই থেংক WCD ডিপাৰ্টমেণ্ট ফৰ গিভিং us a chance to participate in this grand campaign and সকলোকে ধন্যবাদ জ্ঞাপন কৰি মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ ধন্যবাদ আমাৰ এইখিনিতে আমাৰ ইনগৰেল যি সেশন আছিলে সেশন সামৰণি বুলি আমি ক'ব পাৰোঁ আৰু মঞ্চত উপবিষ্ট আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী সাহু ছাৰ ছেক্ৰেটাৰী ছাৰ পাৰ্থপ্ৰতিম মজুমদাৰ ছাৰ ইউনিচেফ চিফ ডক্টৰ মধুলিকা জনাথন ডাইৰেক্টৰ বিভাসমুদি ছাৰ
আৰু MD কৃষ্ণা বৰুৱা মেডাম তেখেত সকলোলৈকে আমাৰ আন্তৰিক ধন্যবাদ থাকিল আমাক উৎসাহ অনুপ্ৰেৰণা দিয়াৰ কাৰণে। ইয়াৰ পিছতে আমাৰ WCDৰ যিসকল ফিল্ড ডিষ্ট্ৰিক্ট লেভেল ৱৰ্কাৰ আছে ফিল্ডৰ কাম কৰাৰ কাৰণে বিভিন্ন স্কিমৰ আণ্ডাৰত আৰু আমাৰ DSWO অফিচাৰসকল আছে আৰু তেনেকৈ ASRLMৰো প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ পৰা অহা DPM সকল ইয়াত আছে, NSSৰ কোঅৰ্ডিনেটৰসকল আছে। আমাৰ এটা টেকনিকেল ছেশ্যন ৰৈ গৈছে ষ্টেট লেভেলৰ, সেই ছেশ্যনটো আমি দুইটা ডিপাৰ্টমেণ্টে এতিয়া আৰম্ভ কৰিম। তাৰ আগতে আমাৰ চাহৰ বিৰতি হ'ব আৰু সকলোকে আন্তৰিক ধন্যবাদ অনুষ্ঠানটো সুকলমে চলাই নিয়াত সহায় কৰাৰ কাৰণে। সকলো পাৰ্টিচিপেণ্টক অনুৰোধ কৰিছোঁ, দেৰ ইজ এন এডমিন নোট, আপোনালোকৰ চাহটো বাহিৰত আমি ছাৰ্ভ কৰিছোঁ। দেৰ উইল বি 2 লাইন এণ্ড আফটাৰ দিছ আমাৰ টেকনিকেল ছেশ্যনছখিনি আৰম্ভ হ'ব। চ' আই ৰিকুৱেষ্ট অল দ্য পাৰ্টিচিপেণ্ট টু টেক অনলি চাওক এতিয়া আমাৰ 11:30 হৈছে, আমি 20 মিনিটছ কাৰণ বহুত মানুহৰ কাৰণে 20 মিনিটছ লওঁ, লেটছ টেক 20 to 15 মিনিটছ টু ফিনিছ আৱাৰ টি। আমি যাতে 11:45 সকলো আহি পেলাই আকৌ গোট খাওঁ, বিকজ আমাৰ টেকনিকেল ছেশ্যনছখিনি আৰম্ভ হ'ব। বাহিৰত আমি চাহ ছাৰ্ভ কৰিছোঁ, চাহখিনি খোৱাৰ পিছত আমাৰ 15 মিনিট আমি টি ব্ৰেক লৈছোঁ। আমি 11:45 পুনৰ ইয়াত আহি গোট খাম, আমাৰ টেকনিকেল ছেশ্যনছখিনি আৰম্ভ হ'ব। Our technical session will be resumed at 11:45. I request all the participants to attend the technical sessions, so take only 15 minutes tea break. Tea has been served outside. পৰিয়াল সমাজ তথা নিৰ্মাণত খোজে খোজ মিলাই আগবঢ়া প্ৰতিগৰাকী নাৰীৰ প্ৰতি সমৰ্পিত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অন্তৰ্গত ৩৫ লক্ষ আই মাতৃৰ প্ৰতি সন্মান জনাই আগবঢ়োৱা এটি গীত। নারী আমি সদা প্রস্তুত, আমি অগ্রগামী। একবিংশ শতিকাৰ নারী আমি সদা প্ৰস্তুত, আমি অগ্রগামী। সকলো বাধা সৰি সাজু আমি, দূৰত থাকে শক্তি বিভেদকামী। সমাজ সৃষ্টিকাৰী নাই অসমান, নাই ভেদাভেদ, আহা সখী সমানতাৰ সমাজ বিচাৰি। বলৎকাৰী কোনো নাৰীৰ হত্যাকাৰী, থাকক নাৰীৰ উচিত সন্মান, নাৰীয়ে আনিব ঘৰত সুনাম। সমান সুযোগ পালে আমি সফলতা কাণো টানি, পশুপালন কৃষি কামেৰে আমিয়ে হৈছোঁ স্বাৱলম্বী। আত্মসহায়ক গোটত থাকি আমিয়ে হৈছোঁ লাখপতি। কোন হত্যা যত হিংসা নালাগে আমাৰ, সমানতাৰ সমাজ এখন লক্ষ্য আমাৰ। সমানতাৰ সমাজ এখন লক্ষ্য আমাৰ। সকলোৰে সহযোগ যদিহে
উৎসাহীৰে সমাজক বাট দেখুৱা অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান পৰিয়াল সমাজ তথা দেশ নিৰ্মাণত খোজে খোজ মিলাই আগবঢ়া প্ৰতিগৰাকী নাৰীৰ প্ৰতি সমৰ্পিত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অন্তৰ্গত ৩৫ লক্ষ আই মাতৃৰ প্ৰতি সন্মান জনাই আগবঢ়োৱা এটি গীত শতিকাৰ নাৰী আমি সদা প্ৰস্তুত আমি অগ্ৰগামী একবিংশ শতিকাৰ নাৰী আমি সদা প্ৰস্তুত আমি অগ্ৰগামী সকলো বাধা সৰি সাজোৱা আমি দূৰত থাকে শক্তি বিভেদকামী
পৰিয়াল সমাজ তথা দেশ নিৰ্মাণত খোজে খোজ মিলাই আগবঢ়া প্ৰতিগৰাকী নাৰীৰ প্ৰতি সমৰ্পিত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অন্তৰ্গত ৩৫ লক্ষ আই মাতৃৰ প্ৰতি সন্মান জনাই আগবঢ়োৱা এটি গীত নারী আমি সদা প্রস্তুত আমি অগ্রগামী একবিংশ শতিকার নারী আমি সদা প্ৰস্তুত আমি অগ্ৰগামী সকলো বাধা কৰি সাজু আমি দূৰত থাকে শক্তি বিভেদকামী কোনো নারীর হত্যাকারী থাকক নারীর উচিত সম্মান নারীয়ে আনিব ঘৰত সুনাম সমান সুযোগ পালে আমি সফলতা কানো টানি পশুপালন কৃষি কামেৰে আমিয়ে হৈছো স্বাৱলম্বী আত্মসহায়ক গোট থাকি আমিয়ে হৈছো লাখপতি কোন হত্যা যত হিংসা নালাগে আমাক সমানতা সমাজ এখন লক্ষ্য সমানতাৰ সমাজ এখন লক্ষ্য আমাৰ সকলোৰে সহযোগ যদিহে পাওঁ উৎসাহীৰে সমাজক বাট দেখুৱা অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান পৰিয়াল সমাজ তথা দেশ নিৰ্মাণত খোজে খোজ মিলাই আগবঢ়া প্ৰতিগৰাকী নাৰীৰ প্ৰতি সমৰ্পিত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অন্তৰ্গত ৩৫ লক্ষ আই মাতৃৰ প্ৰতি সন্মান জনাই আগবঢ়োৱা এটি গীত নারী আমি সদা প্রস্তুত আমি অগ্রগামী একবিংশ শতিকার নারী আমি সদা প্রস্তুত আমি অগ্রগামী সকলো বাধা কৰি সাজু আমি দূৰত থাকে শক্তি বিভেদকামী সমাজ সৃষ্টিকাৰী
বলৎকাৰী কোনো নাৰীৰ হত্যাকাৰী থাকক নাৰীৰ উচিত সন্মান নাৰীয়ে আনিব ঘৰত সুনাম সমান সুযোগ পালে আমি সফলতা কাণো টানি পশুপালন কৃষি কামেৰে আমিয়ে হৈছোঁ স্বাৱলম্বী আত্মসহায়ক গোটত থাকি আমিয়ে হৈছোঁ লাখপতি কোন হত্যা যত হিংসা নালাগে আমাক সমানতা সমাজ এখন লক্ষ্য আমাৰ সমানতাৰ সমাজ এখন লক্ষ্য আমাৰ সকলোৰে সহযোগ যদিহে পাওঁ উৎসাহীৰে সমাজক বাট দেখুৱা অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান নারী আমি সদা প্রস্তুত আমি অগ্রগামী একবিংশ শতিকাৰ নারী আমি সদা প্রস্তুত আমি অগ্রগামী সকলো বাধা সৰি সাজু আমি দূৰত থাকে শক্তি বিভেদ কামি বলৎকাৰী কোনো নাৰীৰ হত্যাকাৰী থাকক নাৰীৰ উচিত সন্মান নাৰীয়ে আনিব ঘৰত সুনাম সমান সুযোগ পালে আমি সফলতা কাণো টানি পশুপালন কৃষি কামেৰে আমিয়ে হৈছোঁ স্বাৱলম্বী আত্মসহায়ক গোটত থাকি আমিয়ে হৈছোঁ লাখপতি কোন হত্যা যত হিংসা নালাগে আমাক সমানতা সমাজ এখন লক্ষ্য আমাৰ সমানতাৰ সমাজ এখন লক্ষ্য আমাৰ সকলোৰে সহযোগ যদিহে পাওঁ উৎসাহীৰে সমাজক বাট দেখুৱা অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান
পৰিয়াল সমাজ তথা দেশ নিৰ্মাণত খোজে খোজ মিলাই আগবঢ়া প্ৰতিগৰাকী নাৰীৰ প্ৰতি সমৰ্পিত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অন্তৰ্গত ৩৫ লক্ষ আই মাতৃৰ প্ৰতি সন্মান জনাই আগবঢ়োৱা এটি গীত নারী আমি সদা প্রস্তুত আমি অগ্রগামী একবিংশ শতিকার নারী আমি সদা প্রস্তুত আমি অগ্রগামী এইটো সাউন্ডটো ডাঙৰ এইটো লাগিব সাউন্ডটো ডাঙৰকৈ আছে নে পুৰা All participants, you all are kindly take your seats. আপোনালোক সকলো participant যিসকলৰ টি2 কমপ্লিট হৈছে মই সকলো participantকে অনুৰোধ কৰিছোঁ তেওঁলোকে যাতে নিজৰ স্থানত পুনৰাই আহে আমাৰ দুটা টেকনিক্যাল সেশন আছে আমি হেকিটা আমি কমপ্লিট কৰিম এতিয়া আমাৰ আমন্ত্ৰিত ৰিসোৰ্স পাৰ্সন সকলো আহি পাইছে সকলো participant যিসকলৰ টি2 সমাপ্ত হৈছে সাহ পৰ্ব তেওঁলোকক মই ভিতৰলৈ আহিবলৈ অনুৰোধ কৰিলো we are going to resume our session very soon very shortly all are requested to take their seat inside the hall
পৰিয়াল সমাজ তথা দেশ নিৰ্মাণত খোজে খোজ মিলাই আগবঢ়া প্ৰতিগৰাকী নাৰীৰ প্ৰতি সমৰ্পিত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অন্তৰ্গত ৩৫ লক্ষ আই মাতৃৰ প্ৰতি সন্মান জনাই আগবঢ়োৱা এটি গীত নারী আমি সদা প্রস্তুত আমি অগ্রগামী একবিংশ শতিকার নারী আমি সদা প্ৰস্তুত আমি অগ্রগামী সকলো বাধা কৰি সাজু আমি দূৰত থাকে শক্তি বিভেদকামী থাকক নাৰীৰ উচিত সন্মান নাৰীয়ে আনিব ঘৰত সুনাম সমান সুযোগ পালে আমি সফলতা কাণো টানি পশুপালন কৃষি কামেৰে আমিয়ে হৈছো স্বাৱলম্বী আত্মসহায়ক গোটত থাকি আমিয়ে হৈছো লাখপতি কোন হত্যা যত হিংসা নালাগে আমাৰ সমানতা সমাজ এখন লক্ষ্য আমাৰ সমানতা সমাজ এখন লক্ষ্য আমাৰ সকলোৰে সহযোগ যদিহে পাওঁ উৎসাহীৰে সমাজক বাট দেখুৱা অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান Welcome back, all. আমি সকলোৱে এটা খুব গাম্ভীৰ্যপূৰ্ণ ইনগ্ৰেল সেশন আমি দেখিলোঁ আমাক আমাৰ
পথ প্ৰদৰ্শকসকলে তেওঁলোকৰ নিজৰ ভিজনটো আপোনালোকৰ লগত ক'লে এতিয়া আমাৰ হৈছে কৰাৰ সময় উই অল আৰ দ্য ইমপ্লিমেণ্টাৰ এট দ্য ডিষ্ট্ৰিক্ট লেভেল তেওঁলোকৰ যিখিনি ভিজন আছে সেই গোটেই ভিজনখিনি আমিয়ে ফিল্ডত গৈ পেলাই আল্টিমেটলি কৰিব লাগিব আৰু সেইকাৰণে আজি ASRLMৰ সহযোগত আমি ইয়াত এই কালমিনেশ্যন প্ৰগ্ৰাম which is now being followed by a consultation আৰু ইয়াত আপোনালোকে দেখিছে আপোনালোকৰ এজেণ্ডা অনুসাৰে আমি দুটা টপিক বাছি লৈছিলোঁ যি দুটা টপিকৰ ওপৰতে এইবাৰ NSSS ASRLM আৰু WCDয়ে এই গোটেই কেম্পেইনটো চলাইছিলে প্ৰথম টপিকটো হৈছে women economic empowerment and of course the social empowerment also আপোনালোকে জানে টেকনিক্যালি আমি women economic empowerment আৰু social empowerment দুটা ভাগত ভাগ কৰোঁ women economic empowerment ত economic activities খিনি থাকে তেওঁলোকৰ স্কেলিং থাকে entrepreneurship থাকে agencies থাকে federations থাকে how they become self মানে ৰেলিয়েণ্ট মানে তেওঁলোকে সেলফ হেৰিটো আহিব যে মানে টকা পইচা ঘটাৰ ক্ষেত্ৰত ঠিক তেনেদৰে social empowermentত আমাৰ এই সকলো ধৰণৰ ভায়োলেন্সেছখিনি আহে because the social empowerment women's social empowerment means she is safe, she is secure, she doesn't face any kind of violence. That means the social empowerment. But there is a very core connection between the economic empowerment and social empowerment. Ami ebar jitu loisu ami ASRLM NSSS aru WCDA tat amar theme to asile how we can promote women economic empowerment as an approach towards ending violence against women. Women economic empowerment tok ami kyo uplift korisu so that it can work as a very much apnaloke jane apnaloke internationally UN women hawk amar international agencies WHO ji hokole violence opor kaam kore that already etu promanito hoise je prevention or khetrot there are so many ways to work for the prevention of violences against women and girls community participation using new technologies strengthening the system like education system, health system and other system. At the same time, women economic empowerment can also be work as a preventive approach towards violence against women and girls. So hetu upor mane hetu bikhoyok মধ্যমনি কৰি আমাৰ আজি ফাৰ্স্ট সেশনটো আমি ডিজাইন কৰিছো টেকনিক্যাল সেশনটো এই টেকনিক্যাল সেশন আপোনালোকে চাব আমি প্ৰথমতে আমাৰ টেকনিক্যাল ৰিসোৰ্স পাৰ্সন যিসকলে অসমত এজেন্সি বা অৰ্গানাইজেশ্যন যিসকলে ইকোনমিক এম্পাৱাৰমেণ্টৰ বিভিন্ন স্কিম প্ৰজেক্ট আছে সেইবোৰ কাম কৰি আছে তেওঁলোকক মাতিছো এট দ্য সেম টাইম আমি লৈ আনিছো ভয়েসেস ফ্ৰম দ্য গ্ৰাউণ্ড দেৰ আৰ সাম CSOs CBOs and even the federations who are working excellently at the field level in upliftment of women economic empowerment. So ami prothom session to prothomote ami invite korim ami telokok hokoloke boham Indian Institute of Entrepreneurship apnaloke hokolue jane at our regional center to yate ase North Easter karone and they are doing excellent in promoting women entrepreneurship even promoting skilling also among the adolescent girls. From that particular institution, we have with us today Shri Shantanu Deka. He is a faculty of Indian Institute of Entrepreneurship. Sir, I request you to kindly take a seat. Amar logot ase Amar Assam State Rural Livelihood Mission, our partner. Tialukor pora ahibo State Program Manager, G Livelihood or Marketing side, Dhrubo Juti Gogoi. I kindly request him to take his seat. আপোনালোকৰ এইখিনিতে জনাবলৈ পাই অকমান দুখী হৈছো আমি যদিও আসাম স্কিল ডেভেলপমেন্ট মিশনৰ লগত তেওঁলোকে এটা সেশনত প্ৰেজেন্ট কৰা কথা আছিল অন স্কিলিং বাট ডিউ টু সাম সেন্ট্ৰেল গভৰ্নমেন্ট ভেৰি আৰ্জেন্ট ভিসি কাইন্ড অফ আ থিং সো লাষ্ট মোমেন্ট তেওঁ টাৰ্ন আপ হ'ব নোৱাৰিলে সো সৰি ফৰ দ্যাট আমাৰ লগত ভয়েসেস ফ্ৰম দ্য গ্ৰাউণ্ড এই বিষয়টোৰ ওপৰত ক'বৰ কাৰণে আপোনালোকে আমাৰ এটা সংগঠন আছে অৰ্গানাইজেশ্যন আমৰাপাৰি তাৰ আমৰাপাৰি অৰ্গানাইজেশ্যনটোৰ পৰা আমাৰ লগত উপস্থিত আছে আমাৰ মাজত শ্ৰীমতী নিশা I kindly request Nisha to take her seat on the dais. আৰু আমাৰ মাজত আছে মামনি শইকীয়া বাইদেউ তেখেতে আসাম মহিলা সমক্ষা সোসাইটিৰ পৰা যিটো এতিয়া এছএছৰ লগত মাৰ্জ হৈ গৈছে তেখেত ডিস্ট্ৰিক্ট কোঅৰ্ডিনেটৰ আৰু তেওঁ কুসুধা এণ্ড বালিজানা ওমেন ফেডাৰেশ্যনটোৰ ওপৰত কাম কৰে আৰু তেওঁ এই দুটা ফেডাৰেশ্যনক তেওঁ ৰিপ্ৰেজেণ্ট কৰিব So, Baidu. Now I request Sangeeta
and Sunaina to kindly তেওঁলোকক সম্বৰ্ধনা জনাওক এখনি ফুলাম গামোচাৰে। Nisha, representing Amrapari. Shantanu sir, representing IIE. Mr. Dhruba, representing ASRM. Mamoniba, representing Kuchidua and Balijana Federation. Thank you, Sangeeta. Thank you, Sunaina. So, এতিয়া আমি আৰু সময় নষ্ট নকৰি আমি আৰম্ভ কৰোঁ। মই প্ৰথমতে মানে ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ আমাৰ শান্তনু ডেকা ছাৰক তেওঁৰ প্ৰেজেণ্টেশ্যনটো ৰাখিবৰ কাৰণে। আমি প্ৰেজেণ্টেশ্যনখিনি এইটো অ'পেন আপোনালোকক তাৰ আগতে মই অনুৰোধ কৰিব বিচাৰিছোঁ এই প্ৰেজেণ্টেশ্যনখিনি দিয়াৰ উদ্দেশ্য হৈছে চাওক আপোনালোকে ডিষ্ট্ৰিক্ট লেভেলত আমাৰ মাননীয় DSW সকল আছে, DHEWৰ পৰা আহিছে, আমাৰ স্বধাৰ উজ্জ্বলা হোমৰ ৰিপ্ৰেজেণ্টেশ্যন আছে, শক্তি সদনৰ আমাৰ DPM সকলো আছে। তো আপোনালোকে এই বস্তুখিনিকে আকৌ আমি কেনেকৈ কাম কৰিম, কি আমাৰ ওচৰত অস্ত্ৰ আছে, what are the things available with us, maybe the program, maybe the schemes, so that we can implement at the district level. তো সেইখিনিৰ ওপৰত বেছি আমি এমফাচাইজ কৰিছোঁ। গতিকে এইটো এটা কনচালটেটিভ হ'ব। আপোনালোকে কাইণ্ডলি আফটাৰ লেট ফিনিছ এভৰি প্ৰেজেণ্টেশ্যন দেন উই উইল open the house for discussion and for further inputs. Thank you. Santanu sir, please. Apuni tapra kobo pare. Is it working? No, it's not working. Sorry, yale kya hog jodi kiba karonot. Kindly check na. Etu mic work kaam kora nai. Thank you. Thank you, Women and Child Development Department, for providing me this opportunity to actually to put forward some of the thoughts actually, because this is a very short session of 20 minutes time. So I would just put forward my thoughts on entrepreneurship towards economic, how entrepreneurship can be a medium for empowering women. মই অসমীয়াতে কথা ক'বলৈ বেছি ভাল পাম কাৰণ গোটেইখিনি অসমৰে হয় আৰু মোৰ কাৰণে সহজ হ'ব। বিভিন্ন ধৰণৰ আমাৰ ইয়াত যিসকল আমাৰ ইয়াতে পাৰ্টিচিপেণ্ট আছে তেখেতসকলৰ কাৰণে হয়তো মিডিয়ামটো বেছি সুবিধাজনক হ'ব। আজি মই প্ৰথমতে ধন্যবাদ জনাম আমাৰ যিসকল উদ্যোক্তাসকলক, অৰ্গেনাইজাৰসকলক। তেখেতসকলে সময় উপযোগী এই ইনিচিয়েটিভটো লৈছে, যিটো ইনিচিয়েটিভৰ জৰিয়তে আমাৰ সবলীকৰণৰ ক্ষেত্ৰত, বিশেষকৈ আৰ্থিক সবলীকৰণৰ ক্ষেত্ৰত আমাৰ মহিলাসকলক কি ধৰণে আগবঢ়াই লৈ যাব পাৰি, কেনেকৈ এটা মাধ্যম হ'ব পাৰে আমাৰ সকলোৰে, আমাৰ বিশেষকৈ ভায়োলেন্সেই নহয়, কেনেকৈ মহিলাসকলৰ সবলীকৰণৰ ক্ষেত্ৰত আৰ্থিক সবলীকৰণ বা মহিলাসকলক এটা ৰেচপেক্টেবল এটা পজিশ্যন দিয়াৰ ক্ষেত্ৰত আৰ্থিক সবলীকৰণ কেনেকৈ এটা মাধ্যম হ'ব পাৰে, সেই বিষয়ত ডিছকাশ্যনটো ৰখাৰ বাবে এটা সময় উপযোগী ইনিচিয়েটিভ হৈছে। তাৰ বাবে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ। আমাৰ আজি এইখন বহুত ডাঙৰ এখন ফৰাম, য'ত আমাৰ মোৰ NSSৰ বন্ধুসকল আছে, NSSৰ পাৰ্টিচিপেণ্টসকল, তেওঁলোকৰ বিভিন্ন ভলেণ্টিয়াৰ আছে, যাৰ লগত আমি বহুত বছৰ ধৰি কাম কৰি আছোঁ। লগতে আছাম ৰুৰেল লাইভলিহুড মিছনৰ বিভিন্ন ধৰণৰ ডিষ্ট্ৰিক্ট মেইনলি ডিষ্ট্ৰিক্ট কৰ্মকৰ্তাখিনি আছে আৰু উমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ বিভিন্ন ধৰণৰ ডিষ্ট্ৰিক্ট ফাংচনাৰিজ ইয়াতে উপস্থিত আছে। তেখেতসকলৰ মাজত আজি মই আমাৰ বিশেষকৈ আমাৰ মন্ত্ৰালয় বা ভাৰত চৰকাৰে হওক বা আমাৰ আৰ্থিক সবলীকৰণৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ পদক্ষেপ, বিভিন্ন ধৰণৰ বা তাৰ যিটো ছাপোৰ্ট ছিষ্টেম কেনেকুৱা ধৰণৰ হয়, সেই বিষয়ে দুআষাৰ ক'বলৈ পাই মই নথৈ আনন্দিত হৈছোঁ, নথৈ সৌভাগ্যশালী হৈছোঁ। আজি বিশেষকৈ যদি আমি কওঁ যে সবলীকৰণ কি হয়, যদি আমি সবলীকৰণৰ পৰা আৰম্ভ কৰোঁ, তেনেহ'লে তিনি ধৰণৰ সবলীকৰণৰ কথা আমি সকলোৱে জেনেৰেলি কওঁ। আমি সকলোৱে তিনিটা ধৰণৰ সবলীকৰণৰ কথা ডিছকাছ কৰোঁ। এটা হৈছে যিটো কৈছে অলৰেডি ছ'চিয়েল এম্পাৱাৰমেণ্ট বা সামাজিক সবলীকৰণ, যাৰ জৰিয়তে যিকোনো
এগৰাকী মহিলাই হওক তেখেতসকলে কেনেকৈ ডিচিশ্যন মেকিং প্ৰচেছত কেনেকৈ তেখেতসকলে আগভাগ ল'ব পাৰে কেনেকৈ তেখেতে সমাজত নিজৰ এটা কাৰণ আমি সামাজিক আমাৰ সবলীকৰণ যেতিয়া কওঁ আমি তিনি ধৰণৰ সবলীকৰণৰ কথা কওঁ এটা হৈছে সামাজিক সবলীকৰণ দ্বিতীয়তে আৰ্থিকভাৱে সবলীকৰণ আৰু তৃতীয়তে জ্ঞানৰ জৰিয়তে সবলীকৰণ বা নলেজ এম্পাৱাৰমেণ্ট বা স্কিল এম্পাৱাৰমেণ্ট বুলিও কয় বা এম্পাৱাৰমেণ্ট থ্ৰু কেপাচিটি বিল্ডিং চ' এই তিনি ধৰণৰ সবলীকৰণৰ আমি কথা কওঁ আৰু তিনিটা ধৰণৰ সবলীকৰণে এটাৰ লগত আনটো ওতঃপ্ৰোতভাৱে জড়িত যেনে আজি নেশ্যনেল ৰুৰেল লাইভলিহুড মিছন তাত কি কৰা হৈছে মেইনলি ছ'চিয়েল এম্পাৱাৰমেণ্টৰ কথা কোৱা হৈছে আৰু ছ'চিয়েল এম্পাৱাৰমেণ্টৰ লগতো গ্ৰেজুৱেলি কেনেকৈ ইকনমিক এম্পাৱাৰমেণ্ট আৰু স্কিল এম্পাৱাৰমেণ্ট কৰিব পৰা যায় যাতে আমাৰ বিল' পভাৰ্টি লাইনত যিখিনি আছে তেখেতসকলক কেনেকৈ আমি এবভ পভাৰ্টি লাইন আনিব পাৰোঁ আৰু তেওঁলোকক নিজৰ ভৰিত নিজে কেনেকৈ থিয় দিয়াৰ ব্যৱস্থা কৰিব পাৰোঁ এইটো কিয় গুৰুত্বপূৰ্ণ যে আমাৰ দেশত আফটাৰ 75 ইয়াৰ্ছ অফ ইণ্ডিপেণ্ডেঞ্চ এতিয়াও যথেষ্ট সংখ্যক লোক আমাৰ যিটো দৰিদ্ৰ সীমাৰেখাৰ তলত আছে আৰু যেতিয়ালৈকে সবলীকৰণ নহয় যেতিয়ালৈকে তেওঁলোকে এই দৰিদ্ৰ সীমাৰেখাৰ পৰা ওপৰত নাহে আৰু নিজৰ ভৰিত নিজে থিয় দিবলৈ আগবাঢ়ি নাহে তেতিয়ালৈকে আমাৰ দেশত যিকোনো ধৰণৰ ইনিচিয়েটিভ যিকোনো ভাইলেঞ্চৰ ক্ষেত্ৰতে হওক বা অন্য ক্ষেত্ৰতে হওক যিকোনো ধৰণৰ ইনিচিয়েটিভ কেতিয়াও ফলপ্ৰসূ নহয় এতিয়া আমাৰ দেশক যদি আমি আগবঢ়াই লৈ যাব লগা হয় তেনেহ'লে অনলি ৱে আউট যিকোনো ক্ষেত্ৰতে ভাইলেঞ্চৰ থ্ৰু আমাৰ যদি মুক্তি দিব লগা হয় ডমেষ্টিক ভাইলেঞ্চৰ ক্ষেত্ৰৰ পৰাই হওক বা অন্য ক্ষেত্ৰত যদি আমি আগবাঢ়িব লগা হয় অনলি ৱে আউট ইজ এণ্টাৰপ্ৰিনিয়ৰশ্বিপ কাৰণ আল্টিমেটলি আমি যদি আৰ্থিকভাৱে সবল নহওঁ আৰু আৰ্থিকভাৱে সবল হ'বলৈও এণ্টাৰপ্ৰিনিয়ৰশ্বিপৰ বাহিৰে আমাৰ কোনো গত্যান্তৰ নাই কিয় যে দেখা গৈছে গোটেই পৃথিৱীতে দেখা গৈছে যে যিবোৰ অনলি সেইবোৰ দেশে আৰ্থিকভাৱে উন্নত বা ধনী হয় যিবোৰ দেশত বেছিভাগ সংখ্যক লোক আমাৰ এণ্টাৰপ্ৰিনিয়ৰশ্বিপৰ লগত বা ক্ষুদ্ৰ উদ্যোগৰ লগত জড়িত হৈ আছে কিন্তু আমাৰ নৰ্থ ইষ্টত বা অসমত আমাৰ কেৱল 2% লোক অনলি 2% আমাৰ মানুহ এণ্টাৰপ্ৰিনিয়ৰশ্বিপৰ লগত জড়িত হৈ আছে হোৱেৰাজ আমাৰ কিছুমান যদি এডভান্স ষ্টেট চাওঁ আমি গুজৰাট চাওঁ আমি মহাৰাষ্ট্ৰ চাওঁ বা আমি অন্য কিছুমান এনেকুৱা ষ্টেট চাওঁ তাত আমাৰ এই পাৰ্চেণ্টেজটো বহুত হাই এই পাৰ্চেণ্টেজটো আপোনাৰ 30 পৰা 25 পৰা 30লৈকে আছে কিছুমান ষ্টেটত গতিকে আমি যদি আগবাঢ়িব লগা হয় আমাৰ ইয়াত যদি আমি আনএমপ্লয়মেণ্টৰ প্ৰব্লেম ছল্ভ কৰিব লগা হয় আমি যদি সকলোকে যিটো কৈছে আমাৰ কৃষ্ণ বুঢ়া মেডাম তেতিয়া কৈছিলে যে আমি সকলোকে লাখপতি বনাব লগা হয় তেনেহ'লে ৱে আউট ইজ এণ্টাৰপ্ৰিনিয়ৰশ্বিপ গতিকে এণ্টাৰপ্ৰিনিয়ৰশ্বিপত আমি কেনেকৈ আগবঢ়াই লৈ যাম আমাৰ সকলো গোটেই মহিলাখিনি আমাৰ বিশেষকৈ মহিলা আমি যিহেতু ইয়াতে আমি উমেন এম্পাৱাৰমেণ্টৰ ক্ষেত্ৰত কৈছোঁ যে উমেন এম্পাৱাৰমেণ্টত এণ্টাৰপ্ৰিনিয়ৰশ্বিপত কেনেকৈ গুৰুত্বপূৰ্ণ ভূমিকা ল'ব পাৰে সেই বিষয়ত আমাৰ ছিষ্টেম কি আছে ছাপোৰ্ট ছিষ্টেম কি আছে সেই বিষয়ে মই দুষাৰমান ক'ম তাৰ আগতে আমি এটা জানিব লাগিব যে এণ্টাৰপ্ৰিনিয়ৰশ্বিপ যদি আমি কৰিব সঁচাকৈ লগা হয় তেনেহ'লে কিহৰ ওপৰত আমি কৰিম কেনেকুৱা ধৰণৰ এছপেক্টক লৈ আমি এণ্টাৰপ্ৰিনিয়ৰশ্বিপত আগবাঢ়ি যাব পাৰিম বিশেষকৈ আমাৰ গ্ৰামাঞ্চলত হওক বা আমাৰ বিভিন্ন চুকে কোণে যদি আমি এণ্টাৰপ্ৰিনিয়ৰশ্বিপ লৈ যাব লগা হয় তেনেহ'লে কি এছপেক্টক আমি চাব লাগে আৰু এই ক্ষেত্ৰত আমাৰ একশ্যন পইণ্ট কি হ'ব সেই বিষয়ে মই দুষাৰ এতিয়া ডিছকাছ কৰিবলৈ ওলাইছোঁ প্ৰথমতে আমি যদি এণ্টাৰপ্ৰিনিয়ৰশ্বিপ সঁচাকৈ আমি গঢ় দিব লগা হয় ৰুৰেল এৰিয়াত বা যিকোনো এৰিয়াতেই তেনেহ'লে আমি কেইটামান বস্তু চাব লাগিব এটা হৈছে আমাৰ কি বস্তুৰ আমাৰ ৰিচোৰ্চ কি আছে এক্সিষ্টিং ৰিচোৰ্চ কি আছে যেনে আমাৰ নেচাৰেল বেম্বু আছে বা বিভিন্ন ধৰণৰ এৰী আছে মুগা আছে এইবোৰ নেচাৰেল ৰিচোৰ্চ কি আছে যাৰ ওপৰত ভিত্তি কৰি আমি এণ্টাৰপ্ৰিনিয়ৰশ্বিপ গঢ় দিব পাৰিম কাৰণ আল্টিমেটলি লোকেল ৰিচোৰ্চ যেতিয়া ইউটিলাইজেশ্যন হয় তেতিয়াহে এণ্টাৰপ্ৰিনিয়ৰশ্বিপ হ'ব আমি লোকেল ৰিচোৰ্চ কি আছে আমি চাব লাগিব আমি সকলোৱে যদি আমি একশ্যন পইণ্ট আজি যদি এখন একশ্যন প্লেন বনাব লগা হয় আমি এণ্টাৰপ্ৰিনিয়ৰশ্বিপত আমাৰ ঠাইখিনি কেনেকৈ আগবঢ়াই লৈ যাব লাগিব তেনেহ'লে প্ৰথমে আমি চাব লাগিব যে আমাৰ ৰিচোৰ্চ কি আছে এভেইলেবিলিটি অফ ৰিচোৰ্চ কি আছে চ' এভেইলেবিলিটি ৰিচোৰ্চৰ ওপৰত কি ৰিচোৰ্চক আমি তাত কেনেকুৱা ধৰণৰ এভেইলেবিলিটি অফ ৰিচোৰ্চৰ ওপৰত বেছ কৰি কেনেকুৱা ধৰণৰ আমি এণ্টাৰপ্ৰাইজ ক্ৰিয়েট কৰিব পাৰোঁ দ্বিতীয়তে চাব লাগিব যেনে মই এটা চিম্পল এক্সাম্পল কৈছোঁ আমি আমাৰ মামনি বাইদেউ আছে আমি ৰিচেণ্টলি তাত এটা ক্লাষ্টাৰৰ ক্ষেত্ৰত আগবাঢ়িছিলোঁ তেখেতসকলে তাত নিজে সেই এৰিয়াটোত হালধি বা আদা জিঞ্জাৰ টাৰ্মেৰিক মেইনলি তেওঁলোকে কৰে গতিকে এই জিঞ্জাৰ টাৰ্মেৰিকৰ ওপৰত বেছ কৰি কেনেকৈ আমি এটা এণ্টাৰপ্ৰাইজ ক্ৰিয়েট কৰিব পাৰোঁ যাৰ জৰিয়তে আমাৰ তাত গোটেইখিনি মহিলাই কৰে তেওঁলোকে ক'বই নিশ্চয় নিজৰ এক্সপিৰিয়েঞ্চ তো সেইখিনি আমি সেনেকুৱা ধৰণত আমি এটা এনালাইচিছ কৰিছোঁ ৰিচাৰ্চ এনালাইচিছ আৰু বেষ্ট অন ডেট আমি তাত এটা ক্লাষ্টাৰ প্ৰগ্ৰেমৰ কাৰণেও আগবাঢ়িলোঁ চ' এনেকুৱা ধৰণৰ আমি ৰিচোৰ্চ এনালাইচিছ কৰিব লাগিব প্ৰথম দ্বিতীয়তে আমি স্কিল বেছটো চাব লাগিব স্কিল বেছ কি আছে আৰু স্কিল বেছড হ'লে কি তাক আপস্কিলিং কৰি বা তাত আৰু এডভান্স স্কিল বা মডাৰ্ণ স্কিল আমি যদি ইনফিউজ কৰিব পাৰোঁ তেনেহ'লে আগবাঢ়িব পাৰিম তো স্কিল বেছড আমি চাব আমাৰ যেনে এক্সিষ্টিং স্কিল বহুত আছে হেণ্ডলুমৰ ক্ষেত্ৰত আছে হেণ্ডিক্ৰাফ্টৰ ক্ষেত্ৰত আছে টেৰাকটাৰ ক্ষেত্ৰত বহুত পকেটত আছে এগ্ৰিকালচাৰৰ ক্ষেত্ৰত বহুকেইটা এৰিয়াত আছে পশুপালন বা
আমাৰ এনিমেল হাজবেণ্ডাৰীৰ ক্ষেত্ৰত বহু পৰিমাণে আমাৰ স্কিল আছে তাক আমি কেনেকৈ কমাৰ্চিয়েলি এক্সপ্লইট কৰিব পাৰি সেই স্কিলক কেনেকৈ আপগ্ৰেড কৰিব পাৰি আপস্কিল কৰিব পাৰি বা তাক কেনেকৈ নতুন স্কিল তাত ইনফিউজ কৰিব পাৰি সেই বিষয়ত আমি চাব লাগিব থাৰ্ডত আমাৰ চাব লাগিব যে এক্সিষ্টিং ডিমাণ্ড কি আছে কি বস্তুৰ আজি মডাৰ্ণ লাইফষ্টাইলত ডিমাণ্ড আছে আজি আমি কি বস্তু ব্যৱহাৰ কৰোঁ আৰু মই এইটো বস্তু সকলোৱে জানে যে আমি যিমান বস্তু আজি ইয়াত ব্যৱহাৰ কৰি আছোঁ বেছিভাগ বস্তুৱে বাহিৰৰ পৰা আহিছে আমাৰ ইয়াতে ডেভেলপ কৰা নাই গতিকে কিন্তু ডিমাণ্ড আছে আমি কিনিছোঁ সেইবোৰ বস্তু কিন্তু আমাৰ ইয়াতে এণ্টাৰপ্ৰাইজ নাই সেইবোৰ বস্তু ডেভেলপ কৰিবলৈ গতিকে আমাৰ যিমান পইচা আমি যিমান বস্তু কিনত খৰচ কৰিছোঁ এই গোটেই টকাখিনি ক'ত গৈছে সেইবোৰ ঠাইত গৈছে য'ত এইবোৰ বস্তু প্ৰডাকশ্যন কৰিছে গতিকে আমি যদি সঁচাকৈ আমি অসমক ডেভেলপ কৰিব লগা হয় তেনেহ'লে আমি বস্তু চাব লাগিব যে আমাৰ ইয়াতে কোনবোৰ বস্তু ডিমাণ্ড আছে আৰু সেই ডিমাণ্ড থকা বস্তুবোৰ আমি বনাব পাৰিছোঁ নাই বা আমি সেইবোৰ বস্তু আমি প্ৰডাকশ্যন কৰিব পাৰিছোঁ নাই গতিকে ডিমাণ্ড এনালাইচিছ খুব ইম্পৰ্টেণ্ট এইকেইটা বস্তু আমি যদি চাওঁ তেনেহ'লে ডেফিনেটলি এণ্টাৰপ্ৰিনাৰশ্বিপত আমি আমাৰ মহিলাসকলক আগবঢ়াই লৈ যাব পাৰিম কিন্তু এইকেইটা আমি চাবই লাগিব লগতে আন এটা বস্তু আমাৰ কাৰণে খুব ইম্পৰ্টেণ্ট সেইটো হৈছে ইনষ্টিটিউচনেল লিংকেজ আপোনাৰ ডিমাণ্ড থাকিব পাৰে স্কিল থাকিব পাৰে বা ৰিচোৰ্চ থাকিব পাৰে কিন্তু যদি ইনষ্টিটিউচনেল লিংকেজ নহয় বা ছাপোৰ্ট ছিষ্টেমৰ লগত যদি লিংকেজ নহয় তেনেহ'লে আমি কেতিয়াও আগবাঢ়িব নোৱাৰোঁ এতিয়া আমাক সেই লিংকেজটো কি এৰিয়াত লাগে সেইখিনি কথা আমি আলোচনা কৰিম তাৰ আগতে আমি তিনিটা মই জাষ্ট সৰু বস্তু ক'ব বিচাৰিছোঁ যাৰ জৰিয়তে এণ্টাৰপ্ৰিনাৰশ্বিপ ক্ৰিয়েট কৰিব পাৰি আৰু যিবোৰ এপ্ৰ'চ গোটেই দেশতে লৈছে আমাৰ এণ্টাৰপ্ৰিনাৰশ্বিপ প্ৰমোশ্যনৰ ক্ষেত্ৰত তিনিটা মেজৰ এপ্ৰ'চ আমি ফ'ল' কৰোঁ এটা হৈছে ইণ্ডিভিজুৱেল বেছ এপ্ৰ'চ আৰু ইণ্ডিভিজুৱেল বেছ এপ্ৰ'চত আমি বহুত আগত মেইনলি যিকোনো ষ্টাৰ্টআপৰ ক্ষেত্ৰতে হওক বা যিকোনো য়ং যিখিনি এডুকেটেড ইউথ হয় তেওঁলোকৰ ক্ষেত্ৰত আমি ইণ্ডিভিজুৱেল বেছ এপ্ৰ'চকে যাওঁ ইণ্ডিভিজুৱেল বেছ এপ্ৰ'চৰ কাৰণেও বহুত আমাৰ ছাপোৰ্ট ছিষ্টেমৰ বিষয়ে কম কেনেকুৱা ধৰণৰ ছাপোৰ্ট ছিষ্টেম ইণ্ডিভিজুৱেল বেছ এই কাৰণে আছে দ্বিতীয়তে আমাৰ যিখিনি অলপ ধৰক য'ত আমাৰ বিভিন্ন ক্ষেত্ৰত বা দৰিদ্ৰ সীমাৰেখাৰ তলত হওক বা য'ত ছ'চিয়েল এম্পাৱাৰমেণ্ট কম আছে সেইবোৰ ক্ষেত্ৰত আমি গ্ৰুপ বেছ এণ্টাৰপ্ৰাইজৰ ক্ষেত্ৰত যাওঁ গ্ৰুপ বেছ এণ্টাৰপ্ৰাইজ প্ৰমোশ্যনত যেনে ASLMৰ জৰিয়তে ছেল্ফ হেল্প গ্ৰুপ ক্ৰিয়েট কৰা হৈছে আৰু ছেল্ফ হেল্প গ্ৰুপবোৰক ক্ৰমান্বয়ে মানে ষ্টেপ বাই ষ্টেপ তেওঁলোকক ইকনমি এম্পাৱাৰমেণ্টৰ ক্ষেত্ৰত লৈ যোৱা গৈছে তেওঁলোকক এণ্টাৰপ্ৰাইজ ক্ৰিয়েশ্যনৰ ক্ষেত্ৰত আগবঢ়াই লৈ যোৱা গৈছে আৰু থাৰ্ড এপ্ৰ'চটো হৈছে কালেক্টিভৰ জৰিয়তে তাৰমানে এটা সমূহ এটা ক্ৰিয়েট কৰি যেনে ফেডাৰেশ্যনৰ থ্ৰুৱে হওক ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যনৰ কৰি হওক বা অফ ফাৰ্ম প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন হওক বা কোঅপাৰেটিভ হওক তেওঁলোকে এটা এৰিয়াত যদি একেধৰণৰ কাম কৰি আছে যিবোৰ ক্লাষ্টাৰ বেছ এপ্ৰ'চ বুলিও আমি কওঁ য'ত আমি কালেক্টিভৰ জৰিয়তে কেনেকৈ এটা এৰিয়াত ডেভেলপ কৰিব পাৰি যেনে আমাৰ মাউনি বিটাৰ এটা এক্সাম্পল তেওঁলোকে কালেক্টিভ ডেভেলপ কৰি তেওঁলোকে এটা এৰিয়াত 200-300 মানুহ জিঞ্জাৰ টাৰ্মেৰিকত জড়িত হৈ আছে তেওঁলোকে সেইখিনি মানুহক একলগ কৰি এটা সমূহ ক্ৰিয়েট কৰি এটা কালেক্টিভ ক্ৰিয়েট কৰি এটা প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন ক্ৰিয়েট কৰি তাক একেলগে এম্পাৱাৰ কৰিছে গোটেইখিনি মানুহক গতিকে এই তিনি ধৰণৰ এপ্ৰ'চ আমি সকলোৱে ল'ব পাৰোঁ আৰু এই আমি যেতিয়া একশ্যন প্লেন এখন ডেভেলপ কৰা যায় বা আপোনালোকে যেতিয়া আগবাঢ়িব আপোনাৰ ডিষ্ট্ৰিক্ট লেভেলত হওক বা আপোনাৰ নিজৰ এৰিয়াত এইবোৰ ডেভেলপ কৰিবলৈ নিজৰ এণ্টাৰপ্ৰাইজ ক্ৰিয়েট কৰিবলৈ ইকনমিক এম্পাৱাৰমেণ্টৰ কাৰণে তেতিয়াহ'লে এই তিনিটা বস্তুৰ ওপৰত গুৰুত্ব দিবই লাগিব যে এই তিনিটা এপ্ৰ'চ আমি ফ'ল' কৰিব পাৰোঁ এতিয়া হৈছে যে আমাক যিকোনো মানুহে যেতিয়া এণ্টাৰপ্ৰাইজ ক্ৰিয়েট কৰিব যায় তাৰ ক্ষেত্ৰত বহুত বাধা বিঘিনিৰ সন্মুখীন হয় আৰু বিশেষকৈ নৰ্থ ইষ্টাৰ্ণ ৰিজনত আমি দেখা গৈছে যে এণ্টাৰপ্ৰাইজ চিকনেছ ইজ ওৱান অফ দ্য হায়েষ্ট So enterprise sickness ইয়াতে up to 33% আমাৰ 33% enterprise sickness হয় that means out of every 3 enterprises one enterprise becomes sick within 3 years of starting that enterprise তাৰমানে তিনিটা এণ্টাৰপ্ৰাইজৰ ভিতৰত দুটা এণ্টাৰপ্ৰাইজে চিফ ছাৰ্ভাইভ কৰে এটা এণ্টাৰপ্ৰাইজ মৰি যায় 33% sickness is very high rate of sickness national average is quite low গতিকে আমাৰ এণ্টাৰপ্ৰাইজবোৰ চিক কিয় হয় যে আমাৰ ছাপোৰ্ট ছিষ্টেম যিটো আছে এণ্টাৰপ্ৰাইজ প্ৰমোশ্যনৰ ক্ষেত্ৰত সেই ছাপোৰ্ট ছিষ্টেমৰ লগত আমি আমাৰ এণ্টাৰপ্ৰাইজখিনিক লিংক কৰিব পৰা নাই চ' ছাপোৰ্ট ছিষ্টেম কেনেকুৱা ধৰণৰ ছাপোৰ্ট লাগে এজন এণ্টাৰপ্ৰাইজ এতিয়া এজন মানুহে এণ্টাৰপ্ৰাইজ ক্ৰিয়েট কৰে যে প্ৰথম কথা তেখেতৰ মটিভেশ্যন লেভেল তেওঁৰ এৱাৰনেছ লেভেল নাথাকে তেওঁলোকে ছাপোৰ্ট ছিষ্টেমৰ বিষয়ে নাজানে গতিকে ছাপোৰ্ট ছিষ্টেমত আমাৰ মটিভেশ্যন এৱাৰনেছৰ ক্ষেত্ৰত আমি কেনেকুৱা ধৰণৰ মটিভেশ্যন বা কেনেকুৱা এৱাৰনেছ লাগে বা আমি এজন যিকোনো এগৰাকী মহিলাই যদি আজি এটা মহিলা শক্তি কেন্দ্ৰ যিবোৰ আছে তাৰ পৰা যিকোনো মহিলাই যদি নিজৰ এটা এণ্টাৰপ্ৰাইজ ক্ৰিয়েট কৰিব বিচাৰে এনিথিং হ'ব পাৰে যেনে আপোনাৰ ডিমাণ্ড বেছড হ'ব বিউটি ৱেলনেছৰ ক্ষেত্ৰত বহুত ডিমাণ্ড বেছড এণ্টাৰপ্ৰাইজ ক্ৰিয়েট হ'ব পাৰে কিন্তু তেখেতৰ যদি মটিভেশ্যন লেভেলটো নাথাকে তেখেতৰ যদি উইলিংনেছটো নাথাকে তেনেহ'লে তেখেতে কেতিয়াও আগবাঢ়িব নোৱাৰে গতিকে এই উইলিংনেছৰ কাৰণে আমি বিভিন্ন ধৰণৰ মটিভেশ্যন কেম্পেইন বা এণ্টাৰপ্ৰিনাৰশ্বিপ এৱাৰনেছ প্ৰগ্ৰাম বা এণ্টাৰপ্ৰিনাৰশ্বিপ অৰিয়েণ্টেশ্যন প্ৰগ্ৰাম এণ্টাৰপ্ৰিনাৰশ্বিপ ডেভেলপমেণ্ট প্ৰগ্ৰাম এইবোৰ কৰা হয় ইয়াৰ কাৰণে বহুত ডিপাৰ্টমেণ্ট আছে বহুত এজেঞ্চি আছে যিবোৰে কৰে ইনক্লুডিং আৱাৰ এজেঞ্চি আৱাৰ ডিপাৰ্টমেণ্ট চ' এনেকুৱা ধৰণৰ এজেঞ্চিবোৰৰ লগত ডিপাৰ্টমেণ্টবোৰৰ লগত আমি লিংক কৰিব লাগে
এইটো ডিষ্ট্ৰিক্ট লেভেলত এই এৱাৰনেছটো হয়তো কম থাকিব পাৰে কিন্তু আমি যদি চাওঁ যে যিবোৰ অৰ্গেনাইজেশ্যনে এনেকুৱা ধৰণৰ কাম কৰে যেনে KVIC হওক এণ্টাৰপ্ৰিনাৰশ্বিপ হওক MSME DI হওক নেশ্যনেল স্মল ইণ্ডাষ্ট্ৰিজ কৰ্পৰেশ্যন হওক বা বিভিন্ন ধৰণৰ জনশিক্ষা সংস্থান হওক বহুত ঠাইত জনশিক্ষা সংস্থানবোৰ অলমষ্ট চব ডিষ্ট্ৰিক্টত আছে আৰু চব ডিষ্ট্ৰিক্টত ডেভেলপ কৰিবলৈ গৈ আছে জনশিক্ষা সংস্থান ইভেন NSS ভলণ্টিয়াৰ তেখেতসকলেও বহু পৰিমাণে এণ্টাৰপ্ৰিনাৰশ্বিপ ডেভেলপমেণ্ট প্ৰগ্ৰামত হেল্প কৰিব পাৰিব তেখেতসকলে বেছিভাগে ট্ৰেইনড হয় এই ক্ষেত্ৰত গতিকে এণ্টাৰপ্ৰিনাৰশ্বিপ ডেভেলপমেণ্ট প্ৰগ্ৰামৰ জৰিয়তে মটিভেশ্যন লেভেল তেওঁলোকক আনিব পাৰি লগতে তেওঁলোকক বিভিন্ন ধৰণৰ এৱাৰনেছ এটা দিব পাৰি যাতে কেনেকৈ নিজৰ এণ্টাৰপ্ৰাইজ ক্ৰিয়েট কৰিব পাৰি এইকাৰণে আমি এইটো দৰকাৰী আমাৰ ক্ষেত্ৰত যে আমি বেছিভাগে আমি ট্ৰেডিশ্যনেলি আমি কি হয় গোটেই বেছিভাগ আমাৰ ফাৰ্ষ্ট জেনেৰেশ্যন এণ্টাৰপ্ৰিনাৰ হয় আমি ট্ৰেডিশ্যনেলি এগ্ৰিকালচাৰেল ইকনমি আমি এগ্ৰিয়ান ইকনমি হয় তো এগ্ৰিয়ান ইকনমিৰ পৰা আমি কেনেকৈ আমি যদি ফাৰ্ষ্ট নিজৰ এণ্টাৰপ্ৰাইজৰ আমাৰ আগত কোনো এক্সপিৰিয়েঞ্চ নাই আমাৰ বেছিভাগ ট্ৰেডিশ্যনেল এণ্টাৰপ্ৰাইজ নহয় আমাৰ বেছিভাগ এণ্টাৰপ্ৰাইজে ফাৰ্ষ্ট জেনেৰেশ্যনত ক্ৰিয়েট কৰে আৰু তেওঁলোকৰ এণ্টাৰপ্ৰাইজ কেনেকৈ গঢ়িব কেনেকৈ তাক ছাষ্টেইন কৰিব কেনেকৈ গ্ৰ'থ কৰিব কেনেকৈ এক্সপানশ্যন কৰিব এই বিষয়ত কোনো ধৰণৰ আইডিয়া নাথাকে গতিকে এৱাৰনেছ মটিভেশ্যন এজ ৱেল এজ চেঞ্জিং দ্য মাইণ্ডছেট at the grassroots level is very, very important. Without changing the mindset, we cannot channelize anyone towards entrepreneurship. So, second thing is our skill and capacity building. So, skill and capacity building or khatrat jibor skill and capacity building or khatrat gote dekhote eta massive approach alwa hoise. আপোনালোকে সকলোৱে গম পায় প্ৰাইম মিনিষ্টাৰ স্কিল মিছন যেটো কয় তাৰ আণ্ডাৰত PMKVY বা অন্য অন্য বহুত ধৰণৰ ইনিচিয়েটিভ আছে ৰুৰেল ডেভেলপমেণ্টৰ আণ্ডাৰত DDUGKY আছে সো এনে ধৰণৰ যিবোৰ স্কিম আছে যাৰ জৰিয়তে স্কিলিঙত যাব পাৰি যাৰ জৰিয়তে স্কিলৰ জৰিয়তে আমি তেখেতসকলক অকল এইটোৱে নহয় যে তেখেতসকলক কোৰ ট্ৰেডটো শিকোৱাই হয় লগতে এণ্টাৰপ্ৰিনাৰশ্বিপৰ এটা এক্সপিৰিয়েঞ্চো দিয়া হয় যাতে নিজৰ ভৰিত নিজে থিয় দিব পাৰে স্কিলক ইউজ কৰি যিটো স্কিল তেওঁলোকে আহৰণ কৰিব সেই স্কিলটো ইউজ কৰি কেনেকৈ নিজৰ এণ্টাৰপ্ৰাইজ ক্ৰিয়েট কৰিব পাৰে সেই দিশত আগবঢ়াই লৈ যায় চ' এইবোৰৰ লগত আমাৰ লিংকেজটো খুব ইম্পৰ্টেণ্ট আৰু এইটো মেচিভ স্কেলত লৈছে ASDM আছে আমাৰ ASLM আছে তেখেতসকলে এই ধৰণৰ ইনিচিয়েটিভ ডাঙৰ স্কেলত লৈছে ইয়াৰ উপৰিও এতিয়া কি হৈছে ৰিসেন্টলি ষ্টাৰ্টআপ ভিলেজ এণ্টাৰপ্ৰাইজ প্ৰগ্ৰাম যিটো SVP বুলি কোৱা হয় এইটো ওৱান অফ দ্য এম্বিচিয়াছ ইনিচিয়েটিভ গোটেই দেশতে প্ৰতিটো ব্লকতে কৰিব গৈ আছে অলৰেডি পাইলট বেচিছত কিছুমান ব্লকত কৰিছে এতিয়া গোটেই দেশতে আৰম্ভ কৰিব গৈ আছে মেচিভ স্কেলত তাৰ জৰিয়তে প্ৰতিটো ব্লক লেভেলত 2400 ষ্টাৰ্টআপ ক্ৰিয়েট কৰিব এনেকুৱা ধৰণৰ এটা এম্বিচিয়াছ প্ৰজেক্ট লৈছে যাৰ জৰিয়তে এমপ্লয়মেণ্ট প্ৰগ্ৰামটো ৰুৰেল এৰিয়াৰ পৰা এটলিষ্ট ৰুৰেল এৰিয়াত যাতে কোনো ধৰণৰ আনএমপ্লয়মেণ্ট প্ৰগ্ৰাম নাথাকে সকলো যাতে এণ্টাৰপ্ৰাইজত যায় নিজৰ ভৰিত নিজে থিয় দিয়ে আৰু দেশৰ ইকনমিত অৱদান আগবঢ়ায় সেই কাৰণত সেই দিশত ধাৱমান হ'বলৈ আমাৰ যিটো ষ্টাৰ্টআপ ভিলেজ এণ্টাৰপ্ৰিনাৰশ্বিপ প্ৰগ্ৰাম লোৱা হৈছে যেটো আমাৰ ইয়াতে আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনে কৰি আছে তাৰ লগত আমি লিংক কৰিব পাৰোঁ আমাৰ মহিলাসকলক গতিকে এনেকুৱা এৰিয়াবোৰ আছে লগতে আমাৰ এটা ডাঙৰ সমস্যা হয় ফাইনেন্সৰ ক্ষেত্ৰত যিসকল ফাইনেন্সৰ ক্ষেত্ৰত কেনেকৈ আমি এতিয়া যিকোনো এটা ষ্টাৰ্টআপ কৰিবলৈ যিকোনো এটা এণ্টাৰপ্ৰাইজ কৰিবলৈ আমাক টকা পইচা লাগিব আৰু টকা পইচাবোৰ ক'ত পাব এজন নতুনকৈ নিজা এগৰাকী মহিলাই এনেকৈ টকা পইচা ক'ত পাব তো তাৰ কাৰণে বিভিন্ন ধৰণৰ স্কিম আছে আমাৰ 59 মিনছ যিটো PSB লোন স্কিম 59 মিনিট লোন স্কিম কোনো নাজানে মুদ্ৰা লোনৰ বিষয়ে অফক'ৰ্ছ অৱগত কিন্তু এতিয়ালৈকে তাৰ কাৰণে কি কি ৰিকুৱাৰমেণ্ট আছে এইখিনি নাজানে বেছিভাগে গতিকে হয় ঠিক আছে তো এই ধৰণৰ যিবোৰ প্ৰগ্ৰাম আছে বা এনেকুৱা ধৰণৰ যিবোৰ ফাইনেন্সৰ ক্ষেত্ৰত এতিয়া চিডবি আছে বা আমাৰ বিভিন্ন ধৰণৰ স্কিম আছে যিবোৰৰ যেনে PM ফুড প্ৰচেছিঙৰ ক্ষেত্ৰত PMFME স্কিম যাৰ জৰিয়তে প্ৰতিটো আত্মসহায়ক গোটক আপ টু 4 লাখলৈকে মানে প্ৰতিটো মেম্বাৰে 40,000 কৈ হেৰি পাব চিড মানি পায় নিজাকৈ এটা ফুড প্ৰচেছিং এণ্টাৰপ্ৰাইজ ক্ৰিয়েট কৰিবলৈ সেইধৰণে বেলেগ ধৰণৰ মিছন আছে যাৰ আণ্ডাৰত বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ ছাপোৰ্ট চিষ্টেম বা স্কিম আছে যাৰ আমি সুবিধাবোৰ আমাৰ যিসকল আমাৰ একচুৱেলি যাক দৰকাৰ হয় তেওঁলোকে এই বিষয়ে নাজানে গতিকে মই এটা আশা ৰাখিম যে আমাৰ যিসকল ডিষ্ট্ৰিক্টৰ পৰা আহিছে তেখেতসকলে এনেকুৱা ধৰণৰ ছাপোৰ্ট চিষ্টেমটোৰ বিষয়ে নিজকে যদি অৱগত কৰায় আৰু লগতে এই ছাপোৰ্ট চিষ্টেমৰ বিষয়ে যদি আমাৰ সকলোকে জনায় কাৰণ আমাৰ ছাপোৰ্ট চিষ্টেমত দুটা মেজৰ অংশ দুটা মেইন পাৰ্ট আছে এটা পাৰ্ট হৈছে যে বিভিন্ন ধৰণৰ স্কিমছ বা পলিচি বা প্ৰগ্ৰামছ সেইটো এটা পাৰ্ট হয় আৰু আমাৰ দেশত মোৰ দেন 400 এনেকুৱা স্কিমছ আছে প্ৰগ্ৰাম আছে যিয়ে ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি আপোনাৰ এণ্টাৰপ্ৰিনাৰশ্বিপ প্ৰমোশ্যনত হেল্প কৰে ষ্টেটৰ ইনক্লুডিং ষ্টেট এণ্ড চেণ্ট্ৰেল গভৰ্ণমেণ্ট স্কিমছ আৰু লগতে ডিপাৰ্টমেণ্ট এণ্ড এজেঞ্চিজ এতিয়া বিভিন্ন ধৰণৰ যেনে টেকন'লজিৰ ক্ষেত্ৰত কোনবোৰ এজেঞ্চিজ আছে ডিপাৰ্টমেণ্ট আছে যে টেকন'লজি ইনফিউজন বা টেকন'লজিৰ ক্ষেত্ৰত হেল্প কৰিব পাৰে আমি সেইবোৰ বস্তু অলপ যদি জানি ল'ব পাৰোঁ যেনে জাষ্ট এক্সাম্পল দিছোঁ যে হেণ্ডলুমৰ ক্ষেত্ৰত হেণ্ডলুম ওৱান অফ দ্য মেজৰ এৰিয়া য'ত আমাৰ 52% উইভাৰ্ছ আমাৰ নৰ্থ ইষ্টত আছে কিন্তু আমাৰ তাৰ কাৰণে বিভিন্ন ধৰণৰ এজেঞ্চি আছে যিয়ে হেণ্ডলুমৰ ক্ষেত্ৰত ছাপোৰ্ট ছিষ্টেম দিয়ে যেনে ইণ্ডিয়ান ইনষ্টিটিউট অফ হেণ্ডলুম টেকন'লজি
যিয়ে টেকন'লজিৰ ক্ষেত্ৰত হেল্প কৰে আমি বেছিভাগ আজিলৈকে যিবোৰ হেণ্ডলুমৰ ক্ষেত্ৰত যিবোৰ আমি টেকন'লজি ইউজ কৰিছোঁ এতিয়াও আওপুৰণি টেকন'লজি ইউজ কৰি আছোঁ চ' আওপুৰণি টেকন'লজি সলনি মডাৰ্ণ টেকন'লজিৰ ক্ষেত্ৰত আমাৰ ইণ্ডিয়াছ হেণ্ডলুম টেকন'লজিয়ে বহু পৰিমাণে হেল্প কৰিব পাৰে কিন্তু আমি তেওঁলোকৰ লগত লিংকেজ ডেভেলপ কৰিব পৰা নাই সেইধৰণে আমি উইভাৰ ছাৰ্ভিচ চেণ্টাৰ আছে বা বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ ডিজাইনিং ইনষ্টিটিউট আছে যিয়ে ডিজাইন ডেভেলপমেণ্টত হেল্প কৰিব মেইন আমাৰ এইমটো হৈছে যে আইডেণ্টিফাই গোটেই যিটো ৰিকুৱাৰমেণ্ট আছে এজ এণ্টাৰপ্ৰাইজ ক্ৰিয়েশ্যনত সেইটো আমি আইডেণ্টিফাই কৰি ল'ব লাগিব ডিষ্ট্ৰিক্ট লেভেলতে হওক আৰু একৰ্ডিংলি আমি লিংকেজখিনি প্ৰমোট কৰিব লাগিব লিংকেজ ডেভেলপ কৰিব পাৰিব লাগিব বিভিন্ন ইনষ্টিটিউট অৰ্গেনাইজেশ্যন বা ছাপোৰ্ট ছিষ্টেমৰ লগত তেতিয়াহে আমি এটা ইণ্টিগ্ৰেটেড ৱেত এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্টত আগবাঢ়িব পাৰিম নহ'লে আমি এতিয়ালৈকে যিখিনি আমি অন্য এৰিয়াতকৈ এতিয়াও পিছ পৰি আছোঁ এণ্টাৰপ্ৰাইজ প্ৰমোশ্যনৰ ক্ষেত্ৰত আৰু সেইটো সদায় কণ্টিনিউ হৈ থাকিব আমি যেতিয়ালৈকে এটলিষ্ট 10% মানুহ আমাৰ অসমৰ 10% লোক যেতিয়ালৈকে এণ্টাৰপ্ৰিনাৰশ্বিপত নাযায় তেতিয়ালৈকে আমাৰ তেতিয়ালৈকে আমাৰ ৰাজ্যখন আমি ইকনমিকভাৱে পিছপৰিয়ে থাকিম মিনিমাম 10% মানুহ আগবাঢ়িব লাগিব আজি যিটো 2-3% লোক ইয়াতে জড়িত হৈ আছে এণ্টাৰপ্ৰিনাৰশ্বিপত সেইটো গৈ 10% হ'ব লাগিব আৰু তাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ যেনে এতিয়া ইনিচিয়েটিভ যিবোৰ লৈছে আমাৰ বিভিন্ন ডিপাৰ্টমেণ্ট বিভিন্ন অৰ্গেনাইজেশ্যনে যিবোৰ ইনিচিয়েটিভ লৈছে মোৰ বিশ্বাস যে আগন্তুক 5 ইয়াৰ্ছত নেক্সট 5 ইয়াৰ্ছত 10% নহয় 15%লৈকে আমি যাব পাৰিম বুলি মোৰ বিশ্বাস আছে তাৰ বাবে লাগিব আমাৰ সকলোৰে এটা যুটীয়া প্ৰচেষ্টা আমি সকলোৱে লগ লাগি আগবাঢ়িব লাগিব যিবোৰ ইনষ্টিটিউশ্যন আছে অৰ্গেনাইজেশ্যন আছে যেনে আজি খুব এটা আনন্দৰ বিষয় যে ৰুৰেল লাইভলিহুড মিছন আৰু ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট একেলগে কাম কৰিছে কাৰণ দুটাৰে কাম অলমষ্ট একেধৰণৰ যে এম্পাৱাৰমেণ্ট জেণ্ডাৰ ইকুইটি এম্পাৱাৰমেণ্ট এইবোৰ অলমষ্ট অভাৰলেপিং এক্টিভিটি মই বিচাৰোঁ যে এই ধৰণৰ ইনিচিয়েটিভ বিভিন্ন ডিপাৰ্টমেণ্টৰ লগত হওক সকলোৱে লগ লাগি আগবাঢ়ক আৰু আমাৰ যিসকল আদৰ্শ মহিলা আছে তেখেতসকলৰ পৰা আপোনাৰ চাওক যে তেখেতসকলে যিসকলে এণ্টাৰপ্ৰিনাৰশ্বিপত অলৰেডি গৈছে আমাৰ বৰী বাইদেউ আছে ইয়াতে তেখেতসকলে এণ্টাৰপ্ৰিনাৰশ্বিপ বহুত দিনৰ পৰাই মুগাৰ ক্ষেত্ৰত আগবাঢ়ি আছে বা এনেকুৱা যিসকলে কৰি আছে বহুত আছে এনেকুৱা ধৰণৰ যিসকলৰ পৰা আপোনালোকে চাব লাগিব তেখেতসকলক আপোনালোকে ইনভলভ কৰিব লাগিব এইটো বুজিবলৈ যে এগৰাকী মহিলাই যেতিয়া নিজৰ ক্ষুদ্ৰ উদ্যোগৰ দিশত আগবাঢ়ে বা এণ্টাৰপ্ৰিনাৰশ্বিপৰ দিশত আগবাঢ়ে তেতিয়াহ'লে কেনেকুৱা ধৰণৰ চেলেঞ্জ ফেচ কৰিব পাৰে আৰু সেইখিনি কেনেকৈ অভাৰকাম কৰিব পাৰি গতিকে তেখেতসকলৰ দৰে মহিলাসকলকো যদি উদ্যোগীসকলকো আমি আনো তেখেতসকলক ইনভলভ কৰোঁ তেতিয়াহ'লে আমাক সেই ছাপোৰ্টটো পাম আৰু লগতে তেওঁলোকে ৰোল মডেল হিচাপে এক্ট কৰিব পাৰে বহুতৰ কাৰণে চ' আমাৰ সেনেকুৱা ৰোল মডেল অসমত বহুত আছে চ' মই আকৌ এটা ওমেন চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টক এটা অনুৰোধ জনাম যে তেখেতসকলে যিসকল আমাৰ ওমেন এণ্টাৰপ্ৰিনিয়ৰ আছে অসমৰ তেখেতসকলক যদি আমি এই ষ্টেজলৈকে আনে মঞ্চলৈকে আমি লাহে লাহে আনি লৈ আহিব পাৰোঁ আৰু তেখেতসকলকো যদি আমি এম্পাৱাৰমেণ্টৰ ক্ষেত্ৰত আছে ফ্লেগ বিয়াৰাৰ বিভিন্ন ধৰণৰ আমাৰ চেণ্টাৰত আমি ইনভলভ কৰিব পাৰোঁ তেনেহ'লে মোৰ বিশ্বাস যে তেখেতসকলে এটা মটিভেটিং ফেক্টৰ হ'ব আমাৰ মহিলাসকলক এণ্টাৰপ্ৰিনাৰশ্বিপৰ দিশত আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত গতিকে এই ধৰণে আমি এপ্ৰ'চ যদি লওঁ তেনেহ'লে ডেফিনেটলি আমি আগবাঢ়িব পাৰিম এণ্টাৰপ্ৰিনাৰশ্বিপ প্ৰমোশ্যনৰ ক্ষেত্ৰত অসমত আৰু এইটো ঠিক যে যেতিয়ালৈকে আৰ্থিকভাৱে আমি সবল হ'ব নোৱাৰোঁ এণ্টাৰপ্ৰিনাৰশ্বিপৰ দিশত আগবঢ়াই লৈ যাব নোৱাৰোঁ যেতিয়ালৈকে আমি মহিলাসকলক হাতত ইনকাম আনি দিব নোৱাৰোঁ আৰু ইনকাম আনি দিবলৈ অন্য ৱে নাই নিজৰ ক্ষুদ্ৰ উদ্যোগৰ বাহিৰে বা আমি উদ্যোগীকৰণৰ বাহিৰে কোনো ধৰণৰ ৱে আউট নাই গতিকে এইটো দিশত যদি আমি আগবাঢ়িব পাৰোঁ এটা সকলোৱে লগ লাগি যদি ইয়াত প্ৰচেষ্টা কৰিব পাৰোঁ তেনেহ'লে আমি অসমক নিশ্চয় আগবঢ়াই লৈ যাব পাৰিম আৰু তাৰ জৰিয়তে এনেকুৱা যিবোৰ ইছ্যুজ ডমেষ্টিক ভাইলেঞ্চ ইছ্যু হওক বা অন্য যিবোৰ ইছ্যু হওক যে আমাৰ পাৰ্চেচিং পাৱাৰ নাই আমি ল'ৰা ছোৱালীক ভালকৈ পঢ়াব নোৱাৰে গাঁও এৰিয়াত ভাল এডুকেশ্যন দিব নোৱাৰে হেল্থ ফেচিলিটি ভালকৈ নাপায় এই সকলো ইছ্যুক আমি সমাধান কৰিব পাৰিম যেতিয়া আমি আৰ্থিকভাৱে সবল কৰিব পাৰিম মহিলাগৰাকীক আৰু আৰ্থিকভাৱে সবল মহিলা যিকোনো ধৰণৰ ক্ষেত্ৰত যিকোনো দেশৰ কাৰণে এটা সম্পদ হয় আমি নিশ্চয় আমি বিশেষকৈ আমি এইটো ক্ষেত্ৰত আমি সদায় গৌৰৱান্বিত যে আমাৰ নৰ্থ ইষ্টত দেশৰ অন্য অংশতকৈ মহিলা বেছি সবল নৰ্থ ইষ্টত আমাৰ বহু ক্ষেত্ৰত মহিলাই বিভিন্ন ধৰণৰ কাম কাজত আগভাগ লয় গতিকে আমি এইটো দৃঢ় বিশ্বাস যে আমি যদি অপৰচুনিটি দিওঁ আমি যদি সুযোগখিনি দিব পাৰোঁ আৰু সেই সুযোগখিনিক যদি আগবঢ়াই লৈ যাব পাৰোঁ আমাৰ আই বাইদেউসকলৰ ওচৰত তেনেহ'লে ডেফিনেটলি তেওঁলোকে সেইখিনি ল'ব পাৰিব আৰু যদি ঘৰ চলাব পাৰে ঘৰ এখন যদি সঁচাকৈ ঠিকমতে চলাব পাৰে তেনেহ'লে যিকোনো এটা উদ্যোগ এটা চলাবলৈ কোনো ধৰণৰ অসুবিধা নহয় এইটো ধ্ৰুৱ সত্য গোটেই পৃথিৱীতে এইটো মানি লয় আৰু গোটেই পৃথিৱীতে এতিয়া দেখা গৈছে যে যোৱা 10 বছৰ বা যোৱা 3টা দশকত জেনেৰেলি দেখা গৈছে যে মহিলাসকল উদ্যোগীকৰণত পুৰুষতকৈ আগবাঢ়ি গৈছে যে এণ্টাৰপ্ৰাইজ গ্ৰোথ ৰেট এণ্টাৰপ্ৰাইজ প্ৰমোশ্যন ৰেট এমং ওমেন ইজ হায়াৰ দেন মেল ইন লাষ্ট 3 ডেকেডছ চ' এই ৰেট আমাৰ নৰ্থ ইষ্টত আৰু হাই হ'ব
কাৰণ আমি অতীজৰ পৰাই আমি আৰ্থিকভাৱে আমি ছ'চিয়েলি হওক বা ইকনমিকেলি মোৰ এম্পাৱাৰ্ড দেন আদাৰ ৰিজন অফ দি কাণ্ট্ৰি গতিকে মোৰ বিশ্বাস যে আজিৰ এই ইনিচিয়েটিভ আজিৰ এই যিটো আৰম্ভণি এই আৰম্ভণিৰ জৰিয়তে আমি সঠিক দিশত আগবাঢ়িব পাৰিম বিশেষকৈ মহিলা সবলীকৰণৰ ক্ষেত্ৰত আমি এটা বলিষ্ঠ পদক্ষেপ ল'ব পাৰিম থ্ৰু ইকনমিক এম্পাৱাৰমেণ্ট এণ্ড থ্ৰু এণ্টাৰপ্ৰিনিয়ৰশ্বিপ আৰু এই ক্ষেত্ৰত যিকোনো ধৰণৰ আমাৰ ডিপাৰ্টমেণ্ট হওক বা আমাৰ মিনিষ্ট্ৰীৰ ফালৰ পৰাই হওক বা বেলেগ বেলেগ মিনিষ্ট্ৰী যিবোৰ ইনিচিয়েটিভৰ ক্ষেত্ৰত এনিথিং আমাৰ ফালৰ পৰা আমি অৰিহণা এই ক্ষেত্ৰত যোগাব পাৰিলে ডেফিনেটলি আমি নথৈ আনন্দিত হ'ম লগতে মই আজি ধন্যবাদ জনাম মই আৰু দীঘলীয়া নকৰোঁ কাৰণ বহুত বক্তা আছেই মোক অকল 20 মিনিট সময় দিয়া গৈছে মই নাজানো মই ঠিক সময়তে কৰিব পাৰিছোঁ শেষ কৰিব পাৰিছোঁ নাই মই ধন্যবাদ জনাম আমাৰ উদ্যোক্তাসকলক তেখেতসকলে এই সুযোগ প্ৰদান কৰাৰ বাবে আৰু বিশেষকৈ এণ্টাৰপ্ৰিনিয়ৰশ্বিপৰ ক্ষেত্ৰত আমাৰ মহিলাসকলক বা স্কিলিঙৰ ক্ষেত্ৰত মহিলাসকলক আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণে আমি এটা সকলোৱে লগ লাগি প্ৰচেষ্টা আগবঢ়াব পাৰোঁ এই ক্ষেত্ৰত দুহাৰ ক'বলৈ সুযোগ দিয়াৰ বাবে মই ধন্যবাদ জনাইছোঁ ধন্যবাদ ধন্যবাদ ছাৰ এতিয়া আমি ছাৰৰ বক্তব্যৰ পৰা আমি এটলিষ্ট আমি দুটা টেক এৱে ল'ম যে এণ্টাৰপ্ৰিনিয়ৰশ্বিপ যিটো আমি যি মানে এনেই আৰম্ভ কৰিলে নহয় দিছ ইজ হোৱাট হি একচুৱেলি ট'ল্ড আছ হয়নে আমাৰ এণ্টাৰপ্ৰিনিয়ৰশ্বিপটো কৰিলোঁ বুলিয়ে ক'ৰবাত এখন দোকান খুলি দিলোঁ ক'ৰবাত আমি আজি মন গ'ল মুগা পুহিলোঁ কালি মন গ'ল আমি কণীৰ শ্বপ খুলিলোঁ আৰু তাৰপিছত আমাৰ কোনো ফ'ল' আপ নাই তাৰপিছত আমি সেইটো এৰি দিলোঁ দিছ ইজ হোৱাট হেপেন্স হোৱাট হি একচুৱেলি মানে সেইটোৰ জৰিয়তে তেখেতে আমাক যিখিনি ক'লে ন 33% ইজ এ ভেৰি হাই ৰেট য'ত মানে ওৱান এমং 3 ডাইজ এণ্টাৰপ্ৰিনিয়ৰশ্বিপ চ' য়েছ আমি আমাৰ ডিষ্ট্ৰিক্টত আমি টেক অৱে হিচাপে লৈ যাম ইণ্ডিভিজুৱেল এপ্ৰ'চ গ্ৰুপ বেছ এপ্ৰ'চ এণ্ড কালেক্টিভ এপ্ৰ'চ আমাৰ ইয়াত থকা যিসকল আমাৰ শক্তি সদনৰ আছে আৰু আমাৰ DHEWৰ আছে তেওঁলোকে নিশ্চয় গ্ৰুপ বেছ এপ্ৰ'চটোৰ ওপৰত নিশ্চয় অলপমান মানে হেৰি কৰিব কাৰণ এই গ্ৰুপ বেছ এপ্ৰ'চটোৱে চাগে the women with whom we deal with who are already victims of or survivors of the different forms of violences gotike II amar logot hodai thakibo district level telokeও amar sahay koribo so thank you sir for that insightful lecture on the entrepreneurship এটা আমাৰ এইখিনিতে আপোনালোকক ক'বলৈ মই পাই সুখী হৈছোঁ যে আমাৰ ASRLM আছাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনে এখনি মানে তেওঁলোকে এখনি ষ্ট্ৰীট প্লে কৰিছিল এটা ষ্ট্ৰীট প্লে এটা ভিডিঅ' এটা আছে যিটো আমাৰ এই যে ফিউচাৰ যিখিনি আমি একেলগে কাম কৰিম এতিয়া আমি ইন কলাবৰেশ্যন কাম কৰিম তাতো সেই বস্তুটো খুব আমি প্ৰমোট কৰিম আৰু গতিকে আমাৰ ধ্ৰুৱজ্যোতি ফ্ৰম ASRLM তেখেতৰ মই পোনপ্ৰথমতে সেই ভিডিঅ'টো ষ্টাৰ্ট কৰি দেখাই তেওঁৰ ছেশ্যনটো ল'বলৈ আহ্বান জনালোঁ অলপমান ষ্টেৰিঅ'টাইপৰ পৰা অকণমান আঁতৰি যাওঁ হয়নে অলপমান চাওঁ ওমেন ইকনমিক এম্পাৱাৰমেণ্টত কেনেকৈ আমি ভায়লেঞ্চটো মিংগল কৰিছোঁ হয়নে আমিতো সদায় বেলেগ বেলেগকৈ ভাবোঁ ন ইকনমিক এম্পাৱাৰমেণ্ট কিবা এটা বেলেগ বস্তু কিন্তু আল্টিমেটলি চাওক যিগৰাকী মহিলাই ঘৰত যদি সদায় মাৰ খায় যিগৰাকী মহিলাই প্ৰত্যেকটো মাহত যিমানখিনি টকা ঘটে তাৰে যদি এটা টকাও ইফ শ্বি ইজ নট এলাউড টু খৰচ কৰিবলৈ অফ হাৰ অ'ন হোৱাট ইজ দ্য মিনিং অফ এম্পাৱাৰমেণ্ট দেন Please ask that question to everyone. It doesn't mean that a woman who is working in private sector, in government sector is not a survivor of victims. Don't think like that. এগৰাকী চাকৰিয়াল মহিলাও বহু ধৰণৰ মানসিক অত্যাচাৰৰ বলি হ'ব পাৰে গতিকে আমি কেনেকৈ দুটা বস্তু মিলাইছোঁ সেইটো আপোনালোকে এবাৰ কাইণ্ডলি চাব তাৰপিছত ধ্ৰুৱজ্যোতি দাই তেখেতৰ প্ৰেজেণ্টেশ্যনটো দিব ধন্যবাদ এই সুবিধাটো দিয়াৰ কাৰণে এখন সৰু 15 মিনিটৰ শ্বৰ্ট ফিল্ম অকণমান মনোযোগেৰে চাব এক্টৰ এক্ট্ৰেছবোৰ প্ৰফেশ্যনেল নহয় আমাৰে কোনোবা বন্ধু বান্ধৱী আমাৰে কোনোবা বাইদেউ এগৰাকী যিসকলে ওমেন এম্পাৱাৰমেণ্টৰ লগত কাম কৰি আছে মহিলা সবলীকৰণৰ লগত কাম কৰি আছে আৰু মই ভাবোঁ কোনোবাই নহয় প্ৰত্যেকজন মানুহে এনেকুৱা এটা চিন জীৱনৰ কোনোবা এটা সময়ত ক'ৰবাত নহয় ক'ৰবাত দেখিছে ৰিলেট কৰিব পাৰিব আপোনালোকলৈ আগবঢ়াই দিছোঁ কিবা যদি কনষ্ট্ৰাক্টিভ আপোনালোকৰ হেৰি
মানে ফিডবেক থাকে, কমেণ্টছ থাকে, উই আৰ অ'পেন টু ডেট এণ্ড দিছ ইজ ফৰ ইউ. ৰবলৈ কৈছে নাই? শুনিছনে নাই? ৰবলৈ কৈছো তোক, শুনিছনে নাই? বুলিছো শুনিছ নাই? বল ঘৰলৈ বল ঘৰলৈ বল বুলি কৈছো নাই? নেযাওঁ বুলিছো যেতিয়া নেযাওঁৱেই। আঁতৰি দিয়ক, আঁতৰি দিবলৈ কৈছো নাই? একো কথাই নুশুনো মই আজি। সহ্যৰ সীমা বাহিৰ হৈ গৈছেগৈ। মই কি কৰিলো? কি কৰিলো বুলি যে সুধিছে, ইমান দিনে কি কৈছে আপোনাক মনত পেলাই দিব লাগিব নেকি? মই মনত পেলাই দিব লাগিব মানে? ইমান বছৰে মই ঘৰখনৰ কাৰণে, সংসাৰখনৰ কাৰণে একো কৰা নাই নেকি? তোৰ কাৰণে, ল'ৰা ছোৱালীহালৰ কাৰণে মই দিনক ৰাতি কৰি কষ্ট কৰিছো। এৰা ঠিকেইতো। সেই কাৰণে মানে আপুনি আপোনাৰ যি ইচ্ছা তাকে কৰিব আৰু মই সহ্য কৰি যাব লাগে? আপুনি পোহপাল দি ৰাখিছে কাৰণে, উপাৰ্জন কৰি খুৱাইছে কাৰণে আপোনাৰ ইচ্ছামতে মোক ব্যৱহাৰ কৰিব, মই সহ্য কৰি গৈ থাকিম? আৰু সহ্য নকৰো। অবুজ নহবি। বল, এইবোৰ কথা ইয়াত নহয়, ঘৰত হ'ব। বল ঘৰলৈ বল। নেযাওঁ বুলিছো যেতিয়া নেযাওঁৱেই। ইমান দিনে কেৱল ল'ৰা ছোৱালীহালৰ কথা চিন্তা কৰিয়ে মই সকলো সহ্য কৰি আৰু সহ্য নকৰো। এতিয়াতো তাইও সকলো বুজা হৈছে, গতিকে মই আৰু সহ্য নকৰো। এবাৰ ভাবি চাইছেনে আপোনাৰ এই কুকৰ্মবোৰৰ বাবে তাহাঁতৰ ওপৰত কি প্ৰভাৱ পৰিছে? আপোনাৰ পৰা কি শিকিছে ল'ৰা ছোৱালী কেইটাই? তোৰ দেখোন ইমান ডাঙৰ কথা। তোৰ এই ডাঙৰ কথা শুনিবলৈ মোৰ সময় নাই, বুজিছ নে নাই? তোৰ ইমান ডাঙৰ কথা বল বুলি কৈছো, ঘৰলৈ বল। চাপিলে নাযাওঁ। হেৰি, আপুনিচোন জানে আমাৰ ছোৱালীজনীৰ গাত কাপোৰ লোৱা বয়স হৈছে এতিয়া। তাইক সেই তিনিআলি মূৰত বহি থকা ল'ৰাকেইটাই সদায় বেয়া ব্যৱহাৰ কৰে আৰু তাইতো মোক ঘৰত কয়হি। একেটা কথাকে তোক মই বাৰে ক'বলৈ মানা কৰিছিলো নে নাই? আৰু যোৱা মাহতেই তোক মই কৈছিলো নে নাই তাইক স্কুললৈ যোৱাটো বন্ধ কৰি দিবলৈ? পঢ়ি শুনি কিডাল কৰিব, কিডাল ফলাব? আজি বাদে কালিলে সেইজনী ছোৱালী ঘৰৰ পৰা মই উলিয়াই দিম। সেইখিনি পইচা যদি মই সাঁচি থওঁ, তাই বিয়াতে খৰচ কৰিব পাৰিম। আৰু তাই সেইবোৰ কৰাতকে কাম বন দুটামানকে শিকা, ভালকে কাম বন শিকা। পুত্ৰ ধনেহে তৰাব আমাক, বুজিছ? হয়নে? কি ক'লে আপুনি? পুত্ৰ ধনে তৰাব? মই মোৰ ছোৱালীক পঢ়া কেতিয়াও এৰিবলৈ নিদো। মোৰ যি দশা হ'ল। মই যি আধাতে পঢ়া শুনা এৰি কৰিলো, তাইক মই কেতিয়াও কৰিবলৈ নিদো। আৰু আপুনি যে কি কৈছে, ছোৱালী গৈ মহাকাশ পালেগৈ, গম পাইছেনে? আৰু আপুনি এতিয়াও সেই ল'ৰা ছোৱালী ভেদাভেদৰ মানসিকতাৰ পৰা আঁতৰিবই পৰা নাইনে? বাকীটো বাদেই দিয়ক, আমাৰ দেশৰ ৰাষ্ট্ৰপতি গৰাকীও এগৰাকী নাৰীহে, গম পায়? অবুজ নহবি, অকমান বুজিবলৈ চেষ্টা কৰ। মোৰ ইমান কম উপাৰ্জনে মই দুটাকে ল'ৰা ছোৱালী উচ্চ শিক্ষাৰে শিক্ষিত কৰিব নোৱাৰো নহয়। তাতোতকৈ দুপইচা আৰ্জি মই সেইখিনি সাঁচি ৰাখিম আৰু সেই তাই বিয়াতে দেখোন খৰচ কৰিব লাগিব। আপোনাকনো কোনে কৈছে হয় আপুনি অকলে সকলো কৰিব লাগিব বুলি? মইতো সেইকাৰণে এই অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ আত্মসহায়ক গোটবোৰৰ লগত জড়িত হৈছো। তাৰ পৰা দুটামান কথা শিকিছো, উপাৰ্জনৰ পথবোৰো জানিছো। ময়ো উপাৰ্জন কৰিম, আমি দুইটাই উপাৰ্জন কৰি ল'ৰা ছোৱালীক ভাল মানুহ কৰি তুলিম, গম পাইছেনে? ঘৰতে হাঁহ কুকুৰা কেইটামান পুহিম বুলিও ভাবিছো এইবাৰ। চৰকাৰে এইবাৰ পশুধন যাতে ঘৰে ঘৰে পালন কৰা হয়, তাৰ বাবে এইবাৰ ওপৰৰ পৰা আমাক নিৰ্দেশো দিছে, যাতে আমি দুপইচা অৰ্জন কৰি আমাৰ পৰিপুষ্টিও সাধন কৰিব পাৰো। আৰু যে আপুনি ছোৱালীৰ বিয়াৰ কথা কৈ আছে, আমি যদি ভালদৰে তাইক পঢ়াই শুনাই উপযুক্ত কৰিব পাৰো, তাইক জানো আমি উপযুক্ত পাত্ৰৰ হাতত তুলি দিব নোৱাৰিম? কওকচোন। তহঁতৰ উপাৰ্জনেৰে এতিয়া মোক খোৱাবি হয়নে? তোৰ উপাৰ্জনেৰে মোক খুৱাব নালাগে, বুজিছ? মাইকীৰ উপাৰ্জনত খোৱা মতা মই নহয়, বুজিছ? মাইকীৰ উপাৰ্জনত খোৱা মতা মই নহয়। আৰু হাঁহ কুকুৰা পালন কৰিবলৈ মই তোক পইচা দিবও লাগিব নহয়। সেয়াহে বুজিলেগে আপুনি? হেৰি, মোক আপুনি এটকাও দিব নালাগে, বুজিছে? ন্যূনতম সুতত সেই টকা মই আত্মসহায়ক গোটৰ পৰাই ল'ম।
এনেও উপাৰ্জন কৰা টকাকেইটা আপুনি সৎ কামত ব্যৱহাৰ কৰি পাইছেনে? দিনটো হাজিৰা কৰি অনা সেই টকাকেইটা আবেলি আবেলি সেই গেলা পানীটোপাৰ নামত দৈনিক কিমান খৰচ হয় খবৰ আছে? গম পাইছে সেইবোৰ হা? দাদা কি কৰিছে আপুনি? কি হৈছে নব? কি কাৰণে কাজিয়া কৰিছে? নবীন দা এইবোৰ আপুনি কি কৰিবলৈ লৈছে? নকবা আৰু পল্লৱী, আজি ইমান দিনে সহ্য কৰি সংসাৰ কৰাৰ প্ৰতিফল পাইছো আৰু ভাবিছিলো মানুহটো সময়ৰ লগে লগে সলনি হ'ব, কিন্তু দিনে দিনে অত্যাচাৰবোৰ বাঢ়িহে গৈছে। আজি সহ্য নহয় ওলাই আহিলো আৰু। তই এইবোৰ কি কথা কৈছ? এইবোৰ ঘৰৰ কথা বাহিৰত ক'ব নালাগে। আজি বল, আজি ঘৰলৈ, আজি তোক। ৰ'ব, আজি মোক ক'বলৈ দিয়ক। বুজিছে পল্লৱী বাইদেউ, আজি গাঁও সভাত থকা জেণ্ডাৰ কেম্পেইনৰ সভাখনলৈ বুলি ওলাইছিলো। বোলো দুটা কথা শিকো, দুটা কথা বুজোগৈ। কালি ৰাতি আমাৰ গ্ৰাম্য সংগঠনটোৰ পৰা ওলোৱা নাৰী হিংসাৰ প্ৰতিবাদত আয়োজন কৰা জোৰ হ'ব দলটোলৈ বুলি ওলাইছিলো। তাতে লাগিল কেনাটো। গোটেই ৰাতিটো অশান্তি বাইদেউ। বাইদেউ বুজিছেনে? মই বোলে গোটেই দিনটো ঘূৰো আৰু ৰাতি এপৰতহে বোলে ঘৰলৈ উভতি আহোঁ। চিচি নবীন দা, এইবোৰ কি শুনিছো? ঘৰখনৰ উন্নতিৰ বাবে নবৌয়ে যোৱা এবছৰ ধৰি বাহিৰ ওলাইছে, তাতে আপুনি নিজৰ পত্নীক সন্দেহ কৰিলে। তই মানুহটোৱে আকৌ মদৰ নিচাত পত্নীক অত্যাচাৰ কৰিবলৈ পাহৰি নাযায়, তেতিয়া লাজ নালাগে আপোনাৰ? এৰা, শাৰীৰিক অত্যাচাৰ উপশম হয়, সহিবও পাৰি, কিন্তু আজি অত বছৰে যি মানসিক অশান্তিৰ সৃষ্টি হৈছে সেয়া অসহনীয় হৈছে বাইদেউ। অত বছৰে মোক তেওঁ নাৰী হিচাপে মৰ্যাদাখিনিও নিদিলে বাইদেউ। বিয়া পাতি আনিছো তোক মই, বিয়া পাতি আনি তোক মই তৰিছো, আৰু কিহৰ মৰ্যাদা লাগে তোক? ৰ'ব দাদা, নবক ক'বলৈ দিয়ক। মই আপোনালোকৰ এই অঞ্চলৰে গ্ৰাম্য সংগঠনৰ GPP, মানে জেণ্ডাৰ পইণ্ট পাৰ্চন। আমি নাৰীৰ অৰ্থনৈতিক উন্নয়নৰ লগতে সামাজিক উত্তৰণৰ কথাও চিন্তা কৰোঁ। গতিকে নবৰ সমস্যাসমূহ জনাৰ আমাৰ অধিকাৰ আছে। কথাই প্ৰতি চৰ, কথাই প্ৰতি মাৰ ধৰ, এয়া এগৰাকী নাৰীৰ বাবে অসহনীয়। এয়া এগৰাকী নাৰীয়ে নাৰী হোৱাৰ বাবে সহ্য কৰি যোৱাটো কিমান যুক্তিপূৰ্ণ বাইদেউ কওকচোন? মই নাৰী, তেওঁৰ পত্নী হোৱাৰ বাবে মোৰ স্বতন্ত্ৰ ইচ্ছা অনিচ্ছা অসন্মান কৰিব, মোৰ সপোনবোৰ ৰুদ্ধ কৰিব, এয়া জানো অপমান নহয় বাইদেউ কওকচোন? তই কথাবোৰ ইমান জটিল কৰি কেলে পেলাইছ? মই জটিল কৰা নাই, কথাবোৰ আপুনি সহজভাৱে নোলোৱাৰ বাবে এই জটিলতা। মই কাৰোবাৰ লগত মুকলিকৈ এষাৰ কথা পতা, কেতিয়াবা ঘৰলৈ দেৰিকৈ উভতা, এইবোৰ জানো জটিল হোৱা কথা আছিল কওকচোন আপুনি? দাদা, নবৰ কথাখিনি শুনি কিন্তু বিৰাট কষ্ট পাইছো। অকল শাৰীৰিক আৰু মানসিক অত্যাচাৰী নহয় বাইদেউ, মোৰ ল'ৰা ছোৱালী হালকো সমান চকুৰে নাচায়। মোৰ ল'ৰাটোক যিমান গুৰুত্ব দিয়ে বাইদেউ, মোৰ ছোৱালীজনীকচোন অলপো নিদিয়ে। তাৰ উপৰিও বিয়া হৈ অহা দিনৰে পৰা সেই ৰাজহুৱা পুখুৰীটোৰ পৰা পানী টানি টানি মোৰ দেহাটো ঘূণীয়া কৰিলো বাইদেউ। তাৰ পানী খোৱাৰ পিছত হোৱা নানানটা বেমাৰৰ কথাটো নকওঁৱেই যেনিবা। আজি 12 বছৰে সেই ৰাজহুৱা দমকলটোৰ পৰা পানী টানি টানি আনিয়ে আছো, আৰু এতিয়া আকৌ সেই কাম ফেৰা পৰিছেগে মোৰ ছোৱালীজনীৰ ভাগত। মই নিবিচাৰো মোৰ সেই যি দশা হ'ল সেই দশা যাতে মোৰ ছোৱালীজনী নহওক বাইদেউ। এৰা নব, আমি অত বছৰে এই সমস্যাৰ সন্মুখীন হৈয়ে আছো। আমি এতিয়াৰে পৰা এই সমস্যাৰ সন্মুখীন হ'ব লগা নহয়, কাৰণ অসম চৰকাৰে এতিয়া জল জীৱন মিছন আঁচনিটো প্ৰস্তুত কৰিছে, আৰু এই আঁচনিৰ সুবিধা আপুনিও পাব। এতিয়া গাঁও পঞ্চায়তত গৈ ইয়াৰ বিষয়ে আমি সকলো কথা জানি আহিব পাৰিম। মই নবলৈ এটা ভাল খবৰ লৈ আহিছিলো, পিছে ৰাস্তাত এই কুৰুক্ষেত্ৰখন দেখিহে থৰ হৈ ৰলো। হয়নি? কি ভাল খবৰ বৰষা? আপুনি যে কৈছিল আপোনালোকৰ ছোৱালীজনীয়ে পঢ়া স্কুলখনত ছোৱালীৰ শৌচালয় আৰু পানীৰ সুব্যৱস্থা নথকা বাবে বহুতো ছোৱালীয়ে স্কুল এৰিব লগাত পৰিছে। সেই কথাটো সিদিনা মই আমাৰ CLF-ৰ মাহেকীয়া জেণ্ডাৰ ফৰামৰ সভাত কথাটো উত্থাপন কৰিছিলোঁ। তাতে আমাৰ স্কুলৰ হেড ছাৰে কথাটো বৰ গুৰুত্ব সহকাৰে ল'লে। তেওঁলোকৰ স্কুলৰ ফাণ্ডৰ পৰা কিছু টকা উলিয়াই অতি সোনকালে তেওঁলোকে কামটো কৰাৰ আশ্বাস দিলে। তাতে আমাৰ পঞ্চায়তৰ সভানেত্ৰী ডাঙৰীয়ানী আছিল, তেখেতেও এই কথাটো বহুত গুৰুত্ব সহকাৰে লৈছে। কিমান যে সকাহ পাইছো জানেনে বাইদেউ? আমাৰ যে মাইনাই স্কুললৈ মাহেকীয়া হোৱা সময়ত যাবই নোখোজে জানে।
অথচ মোৰ ছোৱালীজনী আকৌ মোৰ ল'ৰাটোতকৈ পঢ়াত বহুগুণেই ভাল। বৰ ভয় খাই আছিলোঁ জানেনে ছোৱালীজনী স্কুল বন্ধ হয় বুলি। এতিয়া অন্তত তাইৰ লগৰ বিমলা আৰু ধৰিত্ৰীয়েও স্কুললৈ যাব পৰা হ'ব জানেনে বাইদেউ। মই তাহাঁতৰ মাকহঁতক এই কথা জনাবগৈ লাগিব। হয় নব, এতিয়া পঞ্চায়তলৈ গ'লে আপুনি সকলো কথা তেখেতলোকক মুকলিমূৰীয়াকৈ ক'ব পাৰিব। পিছে পল্লৱী, এই যে বুলিছিলা জেণ্ডাৰ ফৰাম নে কি, সেইখননো কি? ভাল কথাটোৱে সুধিছে নব। এই জেণ্ডাৰ ফৰামখন এনেকুৱা এখন মঞ্চ য'ত মহিলাসকল তথা শিশুসকলৰ যিকোনো অত্যাচাৰৰ কথা প্ৰতিবাদ কৰা হয়। লগতে ইয়াত এটা সিদ্ধান্ততো উপনীত হ'ব পৰা হয়। আৰু প্ৰতিটো মণ্ডল পৰ্যায় সংগঠনত এনেকুৱা এখন জেণ্ডাৰ ফৰাম থাকিব। তাত গুণীমানী ব্যক্তিসকলো থাকিব পাৰিব। আৰু ব্লক পৰ্যায়তো আগলৈ এনেকুৱা এখন জেণ্ডাৰ ফৰাম হ'ব বুলি আমি খবৰ পাইছোঁ নব। বৰ ভাল কথা দেই। এই জেণ্ডাৰ ফৰামখন মানে আমাৰ এটা ডাঙৰ শক্তি হ'ব ন? হয় নব। অকল এয়াই নহয়, অনাগত দিনত আমাৰ প্ৰতিটো ব্লকতে একোটাকৈ জেণ্ডাৰ ৰিচোৰ্চ চেণ্টাৰ গঠিত হ'ব। তাতে সকলো নাৰীৰ সমস্যাসমূহ সহানুভূতিৰে শুনাৰ লগতে তেওঁলোকক আইনী পৰামৰ্শও আগবঢ়াব। এই বিষয়ে আমি ভৱিষ্যতলৈ বহুতো প্ৰশিক্ষণ পাম বুলিও শুনিছোঁ। বৰ ভাল কথা হ'ব দেই। মোৰ দৰে যাতে আন কোনো নাৰীয়ে শাৰীৰিক আৰু মানসিক অত্যাচাৰৰ বলি নহয়, তাৰ বাবে চোন এই জেণ্ডাৰ ফৰামখনে বৰ ধুনীয়া কাম কৰিব বাইদেউ। আৰু এটা কথা নহয় পল্লৱী বাইদেউ, আমাৰ এই তিনিআলি মূৰত যে ধিটিঙালি কোবাই থকা ল'ৰাবোৰ, তাহাঁতক বাৰু ভালকৈ বুজাই মেলি আমি ভাল পথলৈ আনিব নোৱাৰোনে? নিশ্চয় পাৰি নব, বৰ সহজ কথাটো কৈছে। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত DDU-GKY অধীনত যিসকল ল'ৰা ছোৱালী আছে তেখেতলোকক কাৰিকৰী শিক্ষাৰ ব্যৱস্থা কৰা হৈছে। তেতিয়া তেওঁলোকৰ ভৱিষ্যতটো মংগল হ'ব। আৰু এটা কথা দাদা, এখন সংসাৰ চলাবলৈ এজন পুৰুষৰ যেনেকৈ ত্যাগ আৰু কষ্ট থাকে, ঠিক সেই সংসাৰখন চলাবলৈ এগৰাকী নাৰীৰো সমানেই কষ্ট আৰু ত্যাগ থাকে। যোৱাবাৰ ধুমুহাত আপোনাৰ ঘৰৰ টিনপাত এৰাওঁতে নবৈ দুৰ্যোগ প্ৰশমন পুঁজিৰ পৰাই জানো তাৰ ব্যৱস্থা কৰা নাছিল? আপুনি হ'বলা কথাটো পাহৰিলে দাদা। আপোনালোক পুৰুষসকলে এই কথা অনুধাৱন কৰা উচিত, নহ'লে সমাজ কেতিয়াও আগবাঢ়িব নোৱাৰে। এৰা, তোমালোকে আজি মোক বহু কথাই শিকালা। মই বহু কথাই বুজি পালোঁ। মোৰ ভুল হৈ গ'ল। মই আমাৰ এওঁৰ ওপৰত বহুত অত্যাচাৰ কৰিলোঁ। অকল এওঁৰ ওপৰতে নহয়, মোৰ ছোৱালীজনীৰ ওপৰতো মই বৰ অত্যাচাৰ কৰিলোঁ। আচলতে মোৰ এই কম উপাৰ্জনেৰে মোৰ সংসাৰখন চলাবলৈ মই বৰ টান পাইছোঁ। আৰু ঘৰখনত ইমানবোৰ জামেলা, আৰু সেইবাবে হয়তো মই একো মিলাব নোৱাৰি ইহঁতৰ ওপৰতে অত্যাচাৰ কৰোঁ। এতিয়াও একো শেষ হৈ যোৱা নাই। আপুনি নবৌক অত্যাচাৰ কৰি তেওঁৰ বয়স কমালে, ছোৱালীজনীৰ প্ৰকৃত পিতৃৰ মৰমৰ পৰা বঞ্চিত কৰিলে। দাদা, এতিয়া সলনি হওক। আপুনি এখন সুন্দৰ সুখৰ সংসাৰ গঢ় দিয়ক। হয়, আজি তোমালোকৰ কথাবোৰ শুনি মই অন্তৰত বৰ আশাৰ ৰেঙনি দেখিছোঁ, বুজিছা। আমি দুয়ো এইবাৰ আমাৰ বাৰীৰ মাটিখিনি চহাই পেলাম। তাতে বতৰৰ শাক পাচলি ৰুম আৰু নিজেতো খামেই, লগতে বজাৰতো বেচিব পাৰিম। ৰুবিয়ে এই কথাটো আমাক বহু দিনৰ পৰা কৈয়ে আছে, কিন্তু মইহে আকৌ মাইকীৰ কথানো কিয় শুনিম বুলি। দাদা, আপুনি যে কথাবোৰ বুজি উঠিছে সেয়াই আমাৰ ভাল লাগিছে। আমাৰ সমাজত প্ৰতিদিনে এগৰাকী নাৰী গৃহস্থী হিংসাত পীড়িত হৈ আহিছে। গতিকে পুৰুষসকলেও বুজা উচিত যে এগৰাকী নাৰী পত্নী, ভগ্নী, জীয়ৰী যিয়েই নহওক লাগে, তেখেতলোকৰো এখন হৃদয় থাকে। তেওঁলোকৰ ভাল লগা, বেয়া লগা, ইচ্ছা অনিচ্ছাবোৰৰ প্ৰতি আমি সন্মান জনাব লাগে। কাৰণ এগৰাকী নাৰী মানসিকভাৱেও প্ৰতিদিনে নিৰ্যাতিত হৈ আহিছে। দাদা, মোক আৰু লাজ নিদিবা পল্লৱী। আজি মই মোৰ দুখ স্বীকাৰ কৰিছোঁ। মই তোমালোকৰ আগত হাত জোৰ কৰিছোঁ, মোক ক্ষমা কৰি দিয়া। ৰুবি, মই ইমান দিনে কৰি অহা কুকৰ্মৰ কোনো ক্ষমা নাই বুলি জানো। মই আজি অনুতপ্ত ৰুবি। মই তোমাক হাত জোৰ কৰি এটা অনুৰোধ কৰিছোঁ, মোক জানো সলনি হোৱাৰ এটা সুযোগ নিদিবা তুমি? তোমালোকৰ লগতে জানো মোকো আগুৱাই নিনিবা? মোক হাত জোৰ কৰিব নালাগে। আপুনি যে বুজি পাইছে, আপুনি যে অনুতপ্ত হৈছে, মোৰ কাৰণে সেয়াই বহুত ডাঙৰ কথা। ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰিছোঁ আমাৰ সুখ আৰু মংগলৰ বাবে। দাদা, নবৌ, আপোনালোকক এনেদৰে দেখি বৰ আনন্দ পাইছোঁ। আমিও বিচাৰোঁ পুৰুষৰ সমানে নাৰীয়েও সমমৰ্যাদা পাওক।
আৰু এটা কথা নবীন দা, আপুনি আজি কথাবোৰ যিদৰে বুজি উঠিছে আপোনাৰ বন্ধুবোৰকো আপুনি কথাবোৰ ঠিক তেনেদৰে বুজাব, কাৰণ সকলো পুৰুষে হাত উজান দিলেহে নাৰীৰ উন্নতি সম্ভৱ আৰু তেতিয়াহে আমি এখন সুস্থ আৰু সবল সমাজ গঢ়িব পাৰিম। মই কথা দিলোঁ তোমালোকক, মই আজিৰ পৰা সন্ধিয়া মোৰ যিবোৰ বেয়া অভ্যাস আছিলে, যিবোৰ বেয়া স্থানলৈ যাওঁ, সেই সকলোবোৰ আজিৰ পৰা মই বন্ধ কৰি দিম। আৰু মোৰ লগতে মই আমাৰ সমাজৰ আৰু 10জন মোৰ লগৰ মানুহক ক'ম যে সন্ধিয়া সময়ত এই বেয়া কথাবোৰ সকলোৱে বাদ দিব লাগে। নিজৰ পৰিয়ালটোক অলপ সময় দিয়ক, নিজৰ পৰিয়ালটো সুখী হ'ব, আৰু পৰিয়াল সুখী হোৱা মানে সকলোখিনি ভাল হ'ব, আৰু আমি আমাৰ ভৱিষ্যত প্ৰজন্মৰ বাবে এখন ধুনীয়া সমাজ দি থৈ যাব পাৰিম। মই তোমালোকক কথা দিছোঁ, মই তোমালোকৰ প্ৰতিটো সজ কামত মই থাকিমেই। মোৰ এক কথা, আৰু মই এই কথা তোমালোকক মই দিলোঁ। ভাল দাদা। নব, আপুনি আজি যেনেকৈ পীড়িত হৈ আহিছিল, নিৰ্যাতিত হৈ আহিছিল, তেনেকৈ সমাজৰ বহু মহিলা আজিও নিৰ্যাতিত হৈ আছে। তাৰ কাৰণে আমাৰ মণ্ডল পৰ্যায় সংগঠনে সদায় কাম কৰি আছে আৰু সদায় কাম কৰি যাব। আমি কনকলতা মূলা গাভৰু দেশৰ আমাৰ ওপৰত কোনো অত্যাচাৰ সহ্য কৰা নহ'ব। আত্মসহায়ক গোট, গ্ৰাম্য সংগঠন, মণ্ডল পৰ্যায় সংগঠনে হৈছে আমাৰ গাঁৱৰ মহিলাসকলৰ প্ৰধান শক্তি। আহক আমি হাতে হাত ধৰি ল'ৰা-ছোৱালী ভেদাভেদ পৰিহাৰ কৰি গাহস্থ হিংসা বন্ধ কৰি সকলোৰে মুখত হাঁহি বিৰিঙাওঁ। আশা কৰোঁ ভাল পালে। প্ৰথমতে মই এইখন বনোৱাৰ পিছত থকা ব্যক্তিসকলক ধন্যবাদ দি লওঁ। আপোনালোকৰ আগত চিনাকি কৰি দিব পাৰিম নে নোৱাৰিম নাজানো সকলোকে, কিন্তু অনিন্দিতা আৰু তেওঁৰ টীম, লগতে প্ৰণয় ইয়াতে আছিলে অলপ আগলৈকে, তেওঁলোকে খুব কম সময়ৰ ভিতৰত আমাৰ সন্মানীয় মিছন সঞ্চালিকা বাইদেউৰ সহযোগত আৰু নিৰ্দেশনাত এইখিনি কৰি তুলিলে। অনিন্দিতা, বুদ্ধাংক, প্ৰীতম তেওঁলোকে, আৰু লাষ্ট বাট নট দ্য লিষ্ট ডিষ্ট্ৰিক্টৰ যিখিনি, এইটো শিৱসাগৰ জিলাৰ আমগুৰি ব্লকত শ্বুট কৰা হৈছে। হেৰিজন আমাৰে কৰ্মী পল্লৱজ্যোতি গগৈ, আৰু বাকীসকল জীৱিকা সখী, একচুৱেল জীৱিকা সখী আৰু SSG মেম্বাৰ আমাৰ। খুব কম সময়ত তেওঁলোকে বিনা প্ৰেক্টিছত কৰা নিচিনাকৈ কৰিছে। চ' আপোনালোকে যদি ভাল পাইছে, সেইটো আমাৰ কাৰণে এটা ডাঙৰ এপ্ৰিচিয়েশ্যন। আৰু এইখন যদি চুকে কোণে দেখা পায় বা মানুহে আদৰি লয়, তেতিয়াহ'লে আমি ভাল পাম। আদৰি ল'ব এইটো কাৰণে ল'ব নালাগে যে মানে ভাল চিনেমা বনিছে বা কিবা বনিছে, এইটো এটা ইফেক্টিভ টুল টু ডিচিমিনেট এ মেছেজ এমং দ্য পিপল। নীলা কোট পিন্ধা বাইদেউগৰাকী জীৱিকা সখী, হেলমেটটো খুলি যিগৰাকী নামি আহিছিলে স্কুটিৰ পৰা, তেখেত আমাৰ তেনেকুৱা 4,250গৰাকীমান মহিলা আছে এক্ৰছ আছাম, ৰিলেণ্টলেছলি কাম কৰি আছে। তেনেকুৱা প্ৰায় 12,000 বাইদেউৰ ছাপৰ্টত 35 লাখ মানুহক আমাক ঘৰে ঘৰে গৈ পোৱাত সুবিধা কৰি দিছে, আৰু বিভিন্ন ধৰণৰ সামাজিক অন্যায় বা যিখিনি অসূয়া আছে সেইখিনিৰ বিৰুদ্ধে যুঁজ দিয়াত আমাক সহায় কৰি দিছে। আমাৰ মাজত মেস্কট হিচাপে এজন ৰিলিজ কৰা হৈছিলে অলপ আগতে আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী ছাৰে, তাৰ দিলেঞ্চা দলে, আৰু আমাৰ মাজত আছে, থিয় হৈ দিলে ভাল পাম, আৰু জয় ভৌমিক, তেওঁলোক আমাৰ মেস্কট অহা বছৰৰ কাৰণে। আৰু ASRLM-ৰ থিম ছংটো যিটো গালে আমাৰে এজন কৰ্মী, ডিষ্ট্ৰিক্ট প্ৰজেক্ট মেনেজাৰ মেহবাবুল আলম, তেখেত শোণিতপুৰৰ আছে বোধ কৰোঁ ইয়াতে, তেখেতে নিজে লিখিছে, নিজে গাইছে। আমিও গম পোৱা নাছিলোঁ তেওঁ এইটো প্ৰতিভা আছে বুলি। আপোনালোকৰ আগত এইটো দাঙি ধৰিবলৈ পাই আমিও ভাল পাইছোঁ। মই এটা সৰু প্ৰেজেণ্টেশ্যন ৰাখিছোঁ, কিন্তু তাৰ লগতে বস্তুবোৰ আনুষাংগিকভাৱে মই কৈ যাব বিচাৰিম।
মঞ্চত উপবিষ্ট বাইদেউ নিশা বৰা বাইদেউ আৰু মামনি বাইদেউ লগতে NSSৰ ডাইৰেক্টৰ ছাৰ ময়ো NSSৰ আছিলোঁ গতিকে আই এম প্ৰাউড NSSian নট মি বাট ইউ দেট ইজ দ্য টেগলাইন ফৰ মি চিন্স মাই চাইল্ডহুড কলেজৰ দিনৰ পৰা একচুৱেলি মই এই মূল প্ৰেজেণ্টেশ্যনটো ষ্টাৰ্ট হোৱাৰ আগতে এটা অনুৰোধ জনাম আমাৰ মাজত আমাৰ ডেপুটি ছেক্ৰেটাৰী বাইদেউ শৰ্মিলা বৰা বাইদেউ উপস্থিত আছে WCD ডিপাৰ্টমেণ্টৰ আৰু WCD ডিপাৰ্টমেণ্টৰ জইণ্ট ডাইৰেক্টৰ সংগীতা বৰঠাকুৰ বাইদেউ আৰু স্মৃতি ৰেখা দত্ত বৰা ডেপুটি ডাইৰেক্টৰ তেওঁলোক উপস্থিত আছে তেওঁলোকক মঞ্চত আহি বহিবৰ কাৰণে অনুৰোধ জনালোঁ আৰু এখনি ফুলাম গামোচাৰে ডেপুটি ছেক্ৰেটাৰী বাইদেউক সম্বৰ্ধনা জনাবৰ কাৰণে ললিতা ডেকাক মই আহ্বান জনালোঁ ডেপুটি ছেক্ৰেটাৰী বাইদেউ নতুনকৈ আমাৰ WCD ডিপাৰ্টমেণ্টত জইন কৰিছে মানে বেছি দিন হোৱা নাই তেখেত আচলতে ইয়াতে জইন কৰা আমি তেখেতৰ পৰা গাইডেন্স পাইছোঁ এই ক্ষেত্ৰত আৰু আমাৰ 2-3টা এই যিটো লানি আমাৰ ৱৰ্কশ্বপ হৈ আছে তাত প্ৰত্যেকটো ক্ষেত্ৰতে তেখেত আহিছে আৰু আমাৰ ভুল ত্ৰুটি সকলো ঠিক কৰি দিয়াত তেওঁ অৰিহণা যোগাইছে ধন্যবাদ ললিতা ঠিক ষ্টাৰ্ট আৰু মঞ্চত উপবিষ্ট ডেপুটি ছেক্ৰেটাৰী বাইদেউ লগতে বিভিন্ন অনুষ্ঠানৰ পৰা অহা বা বিভিন্ন বিভাগৰ পৰা অহা বিষয়ববীয়াসকল অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান এতিয়া এটা চিননিমাছ নাম হৈ গৈছে ৰুৰেল গ্ৰামোন্নয়ন আৰু হেৰিৰ লগত আমি 2011 চনৰ 11 নৱেম্বৰত 11 তাৰিখে এষ্টাব্লিছ হোৱা এটা মাত্ৰ 11 বছৰ পুৰণি এটা অনুষ্ঠান 11 বছৰ হৈছে আমি এতিয়াও ভোটিং ৰাইট পোৱাই নাই যদি ভোট হিচাপত চাবলৈ যাওঁ কিন্তু আমাৰ এতিয়া প্ৰায় 35 লাখৰ এটা ডাঙৰ পৰিয়াল য'ত 1500 আমাৰ কৰ্মী আৰু প্ৰায় 12,000 আমাৰ বিভিন্ন জীৱিকা সখী বা কমিউনিটি কেডাৰ্ছে আমাক ছাপোৰ্ট কৰে ভিজনটো আছিলে ইনিচিয়েলি 50,000 টকাৰ ইকনমিক এম্পাৱাৰমেণ্ট মই কেতিয়াও এইটো নকওঁ যে ইকনমিক এম্পাৱাৰমেণ্ট আমি ছ'চিঅ' ইকনমিক এম্পাৱাৰমেণ্ট কৰোঁ অকল ইকনমিক এম্পাৱাৰমেণ্ট কেতিয়াও নহয় ইফ ইউ ডোণ্ট আপোনালোকে যদি ছ'চিয়েল এছপেক্টটো ইগন'ৰ কৰে তেতিয়াহ'লে কেতিয়াও ইকনমিক এম্পাৱাৰমেণ্ট নহয় সেইটো মোৰ মই ভাবোঁ স্কিমছ ইমপ্লিমেণ্টেড বাই SRLM আমি 4টা স্কিম কৰোঁ দীনদয়াল অন্ত্যোদয়া যোজনা যিটো NRLM ডে NRLM বুলি কয় যাক SRLM বুলি অসমত জনা যায় অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান কনকলতা মহিলা সবলীকৰণ আঁচনি এইটো অসম ৰাজ্যিক ৰাজ্য চৰকাৰৰ এটা প্ৰগ্ৰেম দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল বিকাশ যোজনা DDU-GKY বুলি শান্তনু ডেকা ডাঙৰীয়াই কৈ গৈছে ৰুৰেল ছেল্ফ এমপ্লয়মেণ্ট ট্ৰেইনিং ইনষ্টিটিউট RCT এইকেইটাৰ বিষয়ে মই লাহে লাহে গৈ আছোঁ কি কৰোঁ ফৰ্মেশ্যন এণ্ড ৰিভাইভেল অফ SHGs পুৰণা SHG বা নতুন SHG বনাওঁ ফেডাৰেশ্যন অফ SHGs ইনটু VO ভিলেজ অৰ্গেনাইজেশ্যন বনাওঁ কেপাচিটি বিল্ডিং ফাইনেন্সিং ক্ৰেডিট লিংকেজ টু SHGs আত্মসহায়ক গোটক আমি এইখিনি ছাপোৰ্ট দিওঁ লাইভলিহুড প্ৰমোশ্যন ৰিডাকশ্যন অফ পভাৰ্টি কিয় কৰোঁ SHG কিয় লাগে লাইভলিহুড প্ৰমোশ্যন এনেই হ'ব নোৱাৰে নেকি আপোনালোকে সেই ষ্টৰিটো মনত পেলাওক মই ষ্টৰিটো এতিয়া নকওঁ সেই যে বুঢ়া মানুহ এজন আছিল 4টা ল'ৰা আছিল জিয়া কৰি থাকে ইকৰা ভাঙিবলৈ দিছিলে যে তাৰপিছত মুঠা কৰি ভাঙিব নোৱাৰিলে যে চ' ইউনিটি গিভছ আছ এ ষ্ট্ৰেংথ দেটছ ৱাই SHG is formed or VO বা CLF ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন বনোৱা হয় লাইভলিহুড আৰু পভাৰ্টি ৰিডাকশ্যন আটাইতকৈ তলত আছে সেইবুলি এইকেইটা আটাইতকৈ কম মানে হেৰি নহয় হেভি বস্তুবোৰ সদায় তলত থাকে নহয় জানো অল হেভি পাৰ্টিকলছ ৰেষ্ট বিল' চ' ডেটছ ৱাই ষ্ট্ৰাকচাৰটো এইটো একদম তলত ফেমিলিজবোৰ থাকে তাৰপিছত তেওঁলোকৰ পৰা 10-20 গৰাকী মহিলা গোট খুৱাই এটা আত্মসহায়ক গোট বনোৱা হয় 15টাৰ পৰা 20টা বা 25টা আত্মসহায়ক গোট মিলি এটা গ্ৰাম্য সংগঠন হয় আৰু প্ৰায় 15-20টা গ্ৰাম্য সংগঠন লগ লাগি এটা ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন হয় সংখ্যাবোৰ আছে সংখ্যাবোৰ সলনি হৈ থাকে প্ৰতিদিনে 2-3টা বাঢ়ি গৈ থাকে গতিকে সংখ্যাবোৰতকৈ ষ্ট্ৰাকচাৰটো জনাটো বেছি গুৰুত্বপূৰ্ণ কেনেকৈ আত্মসহায়ক গোটৰ মহিলা মনোনীত কৰা হয় বা বিচাৰি উলিওৱা হয় প্ৰথমটো কথা হ'ল SECC ছ'চিঅ' ইকনমিক এণ্ড কালচাৰেল চেঞ্চাছ যিটো হয় তাত ডিপ্ৰাইভেশ্যন ক্ৰাইটেৰিয়া থকা মানুহসকল
অট'মেটিকেলি ইনক্লুডেড হয় তেওঁলোকে SHG মেম্বাৰ হ'ব পাৰে বা PIP এক্সাৰচাইজৰ জৰিয়তে গাঁৱৰ মহিলাসকলক লগ লগাই আমি PIP এক্সাৰচাইজ কোন ঘৰ মানুহ দুখীয়া হয় বা নহয় আইডেণ্টিফাই কৰি তেওঁলোকক আমি SHG ফ'ল্ডলৈ আনিবলৈ চেষ্টা কৰোঁ প্ৰতি ঘৰ মানুহৰ পৰা এগৰাকী মহিলা SHG মেম্বাৰ হ'ব পাৰে আৰু সেইটো চৌকা হিচাপ চৌকা মানে প্ৰতি ঘৰত যদি এটা চৌকা আছে চোলা হিচাপ যিটো এটা চৌকা যদি সেই ঘৰ জইণ্ট ফেমিলি তেওঁলোকৰ পৰা এজনেই আহিব পাৰিব সেলফ হেল্প গ্ৰুপ 10 পৰা 20 গৰাকী মানুহ আহে আৰু কমিউনিটি কেডাৰ্ছ মাত্ৰ 5 গৰাকী বিষয় দিছোঁ কিন্তু আমাৰ 12টামান কেটেগৰী আছে কমিউনিটি ৰিচোৰ্চ পাৰ্চন জীৱিকা সখী বুলি কওঁ তেওঁলোকক বেংক সখী বেংকৰ কামখিনিত সহায় কৰি দিয়ে কৃষি সখী খেতি বাতিৰ ক্ষেত্ৰত তেওঁলোকে বেয়াৰফুট ডক্টৰ হিচাপে গাঁৱত সহায় কৰি দিয়ে পশু সখী যিসকলে পশুপালনৰ ক্ষেত্ৰত সহায় কৰে ডিজিপে সখী তেওঁলোকে ডিজিটেল ট্ৰানজেকশ্যনৰ ক্ষেত্ৰত SHG মেম্বাৰসকলক সহায় কৰি দিয়ে কিয় বনাইছোঁ এইসকল আমি এটাত বিলিভ কৰোঁ SRLM বা NRLM কমিউনিটি ৰিচোৰ্চ বা কমিউনিটি ৰিচোৰ্চ বিল্ডিংটো আমাৰ কাৰণে আমি গুচি নাথাকিব পাৰোঁ কাইলৈ হয়তো মই ধ্ৰুৱজ্যোতি গগৈ এইটো অৰ্গেনাইজেশ্যনত নাথাকিব পাৰোঁ কিন্তু কমিউনিটিত যদি ৰিচোৰ্চটো বনি যায় কমিউনিটিৰ মানুহখিনিয়ে যদি অউন কৰে সেইটো বস্তু তেতিয়া ৰিটেইন ফৰ লং টাইম SHG কি কৰিব লাগে 10 সূত্ৰ আছে তাৰে 5 সূত্ৰটো আগতে হৈছিলে 10 সূত্ৰটো এতিয়া প্ৰায় 2-3 বছৰ আগতে আহিছে এটা SHG ফৰ্ম হোৱাৰ লগে লগে তেওঁলোকে ৰেগুলাৰ মিটিং কৰিব লাগে ৰেগুলাৰ সেভিং কৰিব লাগে ৰেগুলাৰ ইণ্টাৰনেল লেণ্ডিং কৰিব লাগে প্ৰম্পট ৰিপেমেণ্ট কৰিব লাগে ঘূৰায়ো দিব লাগে ধাৰ লৈ পিনে ঘূৰাই দিবলৈ পাহৰিলে নহ'ব ঘূৰায়ো দিব লাগে আৰু তেওঁলোকে তাৰ হিচাপ নিকাচ গুড বুকছ অফ ৰেকৰ্ড ৰাখিব লাগে তাৰ পিছত এড হোৱা 5টা পইণ্ট খুব ইম্পৰ্টেণ্ট নিউট্ৰিশ্যন হেল্থ হাইজিন এণ্ড চেনিটেশ্যন প্ৰতিগৰাকী যদি নাথাকে তেতিয়াহ'লে সমাজখন সলনি হ'ব বুলি আমি আশা কৰিব নোৱাৰোঁ কোঅৰ্ডিনেশ্যন উইথ PRIs পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনৰ লগত কোঅৰ্ডিনেশ্যন বিকজ বহুতখিনি প্লেন বা পলিচিজ PRI থ্ৰুৱেদি ইমপ্লিমেণ্ট হয় কোঅৰ্ডিনেশ্যন access to entitlement of government services বহুত আছে আমি বহুতৰ কথাই নাজানো PMJJBY PMSBY জল জীৱন মিছন কিমান আছে আপুনি আঙুলি শেষ হৈ যাব হেৰি কৰিব নোৱাৰে কিমানে জানে সেই এৱাৰনেছ ডিসিমিনেশ্যন অফ দ্য গভৰ্ণমেণ্ট স্কিম ইজ ভেৰি ইম্পৰ্টেণ্ট 35 লাখ ঘৰ পাই যোৱা মানে আৰু সেইটো মাল্টিপ্লিকেশ্যন ইফেক্ট এটা হয় সাষ্টেইনেবল লাইভলিহুড তো লাইভলিহুডটো বাইদেউ অলপ আগতে কৈ গ'ল ললিতা বাইদেউ বা আমাৰ ডেকা ডাঙৰীয়াই 33% মানে ফেইলিয়াৰ হয় দ্যাট ইজ নট সাষ্টেইনেবলটো হৈছে যিকোনো পৰিস্থিতিতে তেওঁলোকে সাষ্টেইন কৰিব পৰা মানে থাকিব পৰা এটা লাইভলিহুড ৰেজিলিয়েণ্ট লাইভলিহুড ইজ ৰিকুৱাৰ্ড এইখিনি নাম্বাৰ্ছ ফিগাৰ্ছ প্ৰায় 3,17,000 SHG আছে 35 লাখ হাউচ হোল্ড আছে 18,000ৰ ওপৰত VO ভিলেজ অৰ্গেনাইজেশ্যন আছে 700ৰ ওপৰত ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন আছে ৰিভলভিং ফাণ্ড কিমানে পাইছে কেনেকৈ পায় সেইখিনিও কম ৰিভলভিং ফাণ্ড আমাৰ ফালৰ পৰা দিয়া এটা গভৰ্ণমেণ্ট ছাপৰ্ট হয় তেওঁলোকে ইনিচিয়েলি ষ্টাৰ্ট কৰিবৰ কাৰণে দেন CIF RF এটা মনত ৰাখক এমাউণ্ট অফ ৰিভলভিং ফাণ্ড আমি কিমান দিছোঁ 569 কোটি টকা এতিয়ালৈকে আমি গাঁৱলৈ পাম্প ইন কৰিছোঁ এইটো জাষ্ট বিগিনিং এতিয়ালৈকে যদি আপোনালোকে লাষ্টলৈকে চাই ইট ইজ এ হিউজ এমাউণ্ট উই আৰ পাম্পিং ইন টু দ্য ৰুৰেল ইকনমি তাৰ মাল্টিপ্লিকেশ্যন ইফেক্ট আহিলে আমি কি ইফেক্ট আশা কৰিব পাৰোঁ সেইটো আপোনালোকৰ পৰা ফিডবেক বা ডিছকাশ্যনৰ সময়ত আমি জানিব বিচাৰিম ঠিক তেনেদৰে প্ৰায় CIF হিচাপে 870 কোটি টকা এতিয়ালৈকে দিয়া হৈছে আৰু ভালনাৰেবিলিটি ৰিডাকশ্যন ফাণ্ড হিচাপে 110 কোটি টকা এতিয়ালৈকে দিয়া হৈছে এইটোতে যদি চাওঁ আমি প্ৰায় 1500 কোটি টকা এতিয়ালৈকে পাম্প কৰিছোঁ এই তিনিটা কেটেগৰীতে ৰিভলভিং ফাণ্ড এটা SHG ফৰ্মেশ্যন হোৱাৰ পিছত ছমাহৰ পিছত তেওঁলোকৰ গ্ৰেডিং হয় গ্ৰেডিং হোৱাৰ 3 মাহৰ পিছত গ্ৰেডিং হোৱাৰ পিছত তেওঁলোকে পঞ্চসূত্ৰ যদি মানে তেওঁলোকে আপ টু 25,000 তেওঁলোকে গভৰ্ণমেণ্টৰ পৰা গ্ৰাণ্ট ইন এইড হিচাপে পাব পাৰে হুইচ কেন বি ইউজড ফৰ দেয়াৰ কনজামশ্যন এজ ৱেল এজ লাইভলিহুড এক্টিভিটিজ জীৱন জীৱিকাৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে পইচাটো কম কিন্তু প্ৰথম অলপ পইচা দি পিনে চোৱা যায় যে তেওঁলোকে সেইটোত সাষ্টেইন কৰিব পাৰিছে নে নাই বহুত পইচা দি দিলে কেতিয়াবা তেওঁলোকে মেনেজ কৰিব নোৱাৰে
দেন কমিউনিটি ইনভেষ্টমেণ্ট ফাণ্ড এইটো 50,000 টকা এটা SHG-এ পাব পাৰে, হুইচ ইজ এ গ্ৰাণ্ট ফ্ৰম দ্য মিছন এণ্ড লোন টু দ্য SHG বাই CLF. CLF-লৈকে আমি গ্ৰাণ্ট হিচাপে দিওঁ, CLF-ৰ পৰা SHG-লে লোন হিচাপে দিয়ে. মেক্সিমাম ৰেট অফ ইণ্টাৰেষ্ট ইজ 12%. সেইখিনিও পাব. তো কেনেকৈ 6 মাহ হোৱাৰ পিছত 3 মাহত গ্ৰেডিং হয়, 6 মাহ হোৱাৰ পিছত তেওঁলোকক এইটোৰ কাৰণে এলিজিবল হয়. মিছনৰ 50%, 3,17,000 আছে, তাৰ 50% হ'লে যিমান হ'ব সিমানখিনিয়ে মিছনৰ পৰা তাক পইচাটো পাব আৰু বাকীখিনিয়ে ৰিভল্ভ কৰি পিনে তাৰ পৰা পাব. ঘূৰাই দিয়াৰ পিছত বাকী এটাই ল'ব পাৰিব. ফাইনেন্সিয়েল ইনক্লুজনৰ ষ্ট্ৰাকচাৰটো এনেকুৱা, 0 to 1 মান্থৰ ভিতৰত SHG বনোৱা হয়, ছেভিংছ একাউণ্ট খোলা হয়, 3 বা 4 মাহৰ ভিতৰত গ্ৰেডিং কৰা হয় আৰু ৰিভলভিং ফাণ্ড দিয়া হয়. 6 পৰা 8 মাহৰ ভিতৰত মাইক্ৰ' ক্ৰেডিট প্লেন এখন বনোৱা হয় আৰু তাৰ এগেইনষ্টত কমিউনিটি ইনভেষ্টমেণ্ট ফাণ্ড দিয়া হয়, হুইচ ইজ এ এমাউণ্ট অফ 50,000. 6 পৰা 12 মাহৰ ভিতৰত বেংক ক্ৰেডিট লিংকেজ দিয়া হয় ফাৰ্ষ্ট ড'জ আৰু 24 মাহৰ ভিতৰত দ্বিতীয় লিংকেজটো কৰা হয়. কাৰণ আমাৰ এই 75,000 টকাটো এটা ছাষ্টেইনেবল জীৱন জীৱিকাৰ কাৰণে ছাফিচিয়েণ্ট নহয়. চ' বেংকৰ ছাপৰ্ট আমাক প্ৰয়োজন হয়. যেনেকৈ ডেকা ডাঙৰীয়া কৈ গ'ল, মুদ্ৰা লোন বা বেলেগ অন্যান্য লোন আছে, সেইখিনিৰ ফালৰ পৰা আমি তেওঁলোকক লিংক আপ কৰোঁ. ফাইনেন্সিয়েল ইনক্লুজনত এতিয়ালৈকে প্ৰায় ছেভিংছ বেংক একাউণ্টছ প্ৰতিটো SHG-ৰে আছে. বেংক লিংকেজ এতিয়ালৈকে 3,24,000 পাইছে. কেনেকৈ 3,17,000হে আছে, পালে বেছিকৈ কেনেকৈ? কিছুমানে ডাবুল পাইছে, ৰিপিট পাইছে, সেইখিনি কাউণ্টটো ইয়াতে আহিছে. এমাউণ্ট কিমান দিলোঁ? 4,116 কোটি টকা এতিয়ালৈকে বেংক লিংকেজ হিচাপে দিয়া হৈছে. আগতে 1,500 কোটি টকা দিয়া হৈছে. তো 5,500 crores ৰুৰেল ইকনমিত পাম্প ইন কৰা হৈছে, হুইচ ইজ এ হিউজ এমাউণ্ট. তাৰপিছত এণ্টাইটেলমেণ্টৰ কথা ক'লোঁ যে PMJJBY, প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা, প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা, অটল পেঞ্চন যোজনা, অটল অমৃত যোজনাত তেওঁলোকক যাতে এনৰোল হয়. নাম্বাৰখিনি আছে ইয়াতে, কিন্তু তেওঁলোকে যাতে সেই বেনিফিটটো ল'ব পাৰে তাৰ কাৰণে আমি আৰু আপোনালোকক জনাওঁ যে আমাৰ এতিয়ালৈকে 34টা ক্লেইম হৈছে জীৱন PMJJBY আণ্ডাৰত আৰু তাৰে 16টা এতিয়ালৈকে ছেটেল হৈছে. বাকীখিনি এতিয়াও প্ৰচিডিউৰত আছে. সেইটো আমাৰ কাৰণে খুব ইম্পৰ্টেণ্ট. কোনোবা এগৰাকী মহিলাৰ ঘৰত যদি কিবা এটা অনাহুত পৰিস্থিতি হৈছে, কোনোবা এজন ঢুকাইছে, দেন ডেট শুড বি ক্লেইম শুড বি ছেটেলড. ইঞ্চুৰেঞ্চ কোম্পানীকটো ধনী কৰিব নোৱাৰোঁ প্ৰিমিয়াম দি. চ' দিছ ইজ দ্য গ্ৰ'থ অফ বেংক ক্ৰেডিট লিংকেজ. যোৱা বছৰতে আমি 1,870 কোটি টকা পাম্প ইন কৰিছোঁ. এই বছৰ আজিৰ দিনলৈকে ইয়াতে নাই, 1,740 কোটি টকা এতিয়ালৈকে পাম্প ইন হৈছে এই বছৰ. লাইভলিহুড, আপোনালোকে জানে মহিলাসকলে হানিবি এক্টিভিটি কৰে, এটা এক্টিভিটি নকৰে. ৰাতিপুৱা 4টা বজাত উঠাৰ পৰা ৰাতি হোৱালৈকে বিভিন্ন এক্টিভিটি কৰে, ইকনমিক, নন ইকনমিক, ভাত ৰন্ধাৰ পৰা, ঘৰ ঝাৰু দিয়াৰ পৰা, ল'ৰা ছোৱালীক স্কুললৈ পঠোৱাৰ পৰা. এইটোক হানিবি এক্টিভিটি বুলি ক'ব পাৰোঁ. হানি এটাই যেনেকৈ বাঁহলৈ গৈ ঘূৰি আহে তেনেকুৱা টাইপৰ বিভিন্ন এক্টিভিটি কৰে. সেইকাৰণে আমি এটা এক্টিভিটি কৰিব বিচৰা নাই তেওঁলোকক. এটাত যদি কৰি দিওঁ স্পেচিয়েলাইজড হয়. ইংৰাজীত এষাৰ কথা আছে নহয়, ড'ণ্ট পুট ইয়'ৰ এগছ ইন ছিংগল হেটছ. এটা বাস্কেটত যদি চব বস্তু ৰাখি দিয়ে ভাঙি যাব পাৰে. গতিকে আপুনি পৰ্টফলিঅ' ডাইভাৰ্চিফিকেশ্যন, মিউচুৱেল ফাণ্ডৰ ফাইনেন্স পৰ্টফলিঅ' মেনেজাৰে ক'লে ভাল শুনে, আমি ক'লে অলপ বেয়া শুনে, কিন্তু সেইটোৱে কথা. আমাৰ গাঁৱৰ ইকনমিটো যদি চাই, আগতে কি আছিল? খেৰণি, বাহনি, কাঠনি, শাকনি, গোহালি, পথাৰ চব আছিল. কিবা কাৰণত পথাৰখন যদি বেয়া হৈছে, কাঠনিখনে তামোলনিখনে টানি দিয়ে, হয়নে? আমাৰ ৰুৰেল ইকনমিটো সেইটো আছিল. আজিকালি কি কৰোঁ আমি? মনক্ৰমে বাগানেই কৰি দিলোঁ চব. বাগানৰ পাত পৰিলে ইনকাম নাই. আমি কি কৰিলোঁ? ষ্ট্ৰবেৰীয়ে খেতি কৰি দিলোঁ, ক্ৰপ ফেইলিয়াৰ, প্ৰব্লেম হৈ গ'ল, ইনকাম নাই. কিন্তু আমাৰ যে সেই পৰ্টফলিঅ' ডাইভাৰ্চিফিকেশ্যনটো আছিল, সেই বস্তুটোত আমি এতিয়াও এৰি দিব বিচৰা নাই. কেপাচিটি বিল্ডিং অফ দ্য মেম্বাৰ্ছ, কেপাচিটি বিল্ডিং খুবেই প্ৰয়োজন. আমি হাঁহ পালন, কুকুৰা পালন কৰি আছোঁ, কিন্তু এতিয়া ঠাণ্ডা দিন আহিছে, ৰাণীখেত বেমাৰ এতিয়াও আহিছে. এতিয়া কি ভেকচিন দিব লাগিব নাজানে, ক'ব লাগিব তেওঁলোকক যে এইটো সময়ত এইটো বেমাৰৰ দৰৱ আছে, 22 দিনত 21 দিনত আপোনালোকে ইনজেকশ্যন দিব লাগিব, অমুকত পায়. সেই কেপাচিটি বিল্ডিংখিনি কৰিলেহে আমি তেওঁলোকক ছাষ্টেইনেবিলিটি দিব পাৰিম. আদাৰৱাইজ এইটো দূৰৰ সপোন.
ডেভেলপমেণ্ট অফ ডেপ্লয়মেণ্ট অফ কমিউনিটি কেডাৰ্ছ কৃষি সখী পশু সখী এওঁলোক কমিউনিটি ৰিচোৰ্চ তেওঁলোক তাত থাকি যাব প্ৰমোশ্যন অফ প্ৰডিউচাৰ্ছ গ্ৰুপ ইউনিটি এজন মানুহৰ কিমান 5 বিঘা 6 বিঘা মাটি আছে তেওঁলোকে বাল্কত ট্ৰাক লোড দিব নোৱাৰে প্ৰডিউচাৰ গ্ৰুপ এটাত 60 গৰাকী মানুহ আছে এটলিষ্ট এগ্ৰিগেশ্যন কৰি একে কমোডিটি এটা এগ্ৰিগেশ্যন কৰি তেওঁলোকে প্ৰডাকশ্যনটো বজাৰলৈ লৈ যাবলৈ ট্ৰাক লোড হয়তো মিনি ট্ৰাক এখন লোড কৰিব পাৰে হুইচ ইজ এ ৰিকুৱাৰ্ড থিংছ আমি মহিলা কিষাণ ডেভেলপ কৰোঁ যিসকলে কৃষি কৰ্মৰ ক্ষেত্ৰত মহিলা কিষাণটো খুব ভাবি চিন্তি দিয়া নাম মহিলাসকলে খেতি কৰি আছে নাই কৰা জানো ইয়াত থকা বাইদেউসকলে সবেই দেখিছে খেতি কৰিছে কৰে বাট দে আৰ মিয়াৰলি এ লেবাৰ তেওঁলোকে সাধাৰণতে তেওঁলোকৰ শ্ৰমটোহে দিয়ে তেওঁলোকে ডিচিশ্যন মেকিঙত নাথাকে হালি খেতিত কোনটো ধানৰ বীজ লগাব কোনটো জাত লগাব কোনটো ভেৰাইটি লগাব তেওঁলোকে ক'ব নোৱাৰে ৰোৱনী হিচাপে থাকে দাৱনী হিচাপে থাকে কিন্তু তেওঁলোকে ইনপুট দিব পাৰেনে আমি ভিডিঅ'টোত চালোঁ ন ঠিক আছে তো সেই বস্তুখিনি আপোনালোকে এটা বস্তু আপোনালোকে চাব লাগিব যে তেওঁলোকৰ ডিচিশ্যন মেকিঙত আমি কি চেঞ্জ আনিব পাৰিছোঁ দেন অনলি ছ'চিঅ' ইকনমিক চেঞ্জটো আহিব মহিলা কিষাণ লাইভ ষ্টক অসমৰ প্ৰায় 39% 35 লাখ মানুহৰ 39% মানুহে লাইভ ষ্টকক এটা লাইভলিহুড এক্টিভিটি হিচাপে লয় হুইচ ইজ এ ভেৰি ইম্পৰ্টেণ্ট থিং ASF আহিলে এতিয়া ইকনমি বহুত ডাউন হৈছে আমি শ্বেয়াৰ মাৰ্কেট কি কাৰণে ডাউন হৈছে আমি গম পাওঁ কিন্তু ASF অহাৰ কাৰণে আফ্ৰিকান সোয়াইন ফিভাৰ অহাৰ কাৰণে যে আমাৰ ৰুৰেল ইকনমি ডিপ গৈছে উই হেভ নট এনালাইচিছ উই ডোণ্ট হেভ এনালাইচিছ অন ডেট চ' সেই বস্তুবোৰ আমি ক'ৰবাত টেপ কৰিব লাগিব এণ্ট্ৰিপ্ৰিনিয়ৰ বুলি ক'লে যে একদম কুট টাই পিন্ধা মানুহ এজনে এণ্ট্ৰিপ্ৰিনিয়ৰ হ'ব পাৰে সেইটো নহয় এণ্ট্ৰিপ্ৰিনিয়ৰ ইজ এ লাইফ ষ্টাইল তেওঁ হয়তো ফটা চেণ্ডেল পিন্ধিও যদি পেন আমেৰিকাৰ ফ্লাইটত গৈছে দেন হি ইজ এণ্ট্ৰিপ্ৰিনিয়ৰ এণ্ট্ৰিপ্ৰিনিয়ৰ ইজ নট এ মানে হেৰি এনেকুৱা নহয় যে এণ্ট্ৰিপ্ৰিনিয়ৰ হ'লে একদম কুট চুট পিন্ধি ইয়াত ইংৰাজী কৈ থাকিব লাগিব বা ক'ৰবাত বঁটা পাব তেনেকুৱা মানুহ নহয় তেওঁ ইট ইজ এ লাইফ ষ্টাইল তেওঁ চাইকেল মেকানিকো হ'ব পাৰে তেওঁ মোবাইল ৰিপেয়াৰিঙো হ'ব পাৰে তেওঁ গাহৰি পালকো হ'ব পাৰে মুৰ্গী পালকো হ'ব পাৰে এণ্ট্ৰিপ্ৰিনিয়ৰ ইজ এ লাইফ ষ্টাইল চ' সেইখিনিতো আমি কৰিব লাগিব ডেট ইজ ছ'চিয়েল এম্পাৱাৰমেণ্ট থ্ৰু ইকনমিক এম্পাৱাৰমেণ্ট নন ফাৰ্মৰ ক্ষেত্ৰত আমাৰ বিভিন্ন যেনেকৈ উদ্যোগ আধাৰ FSSI বা PMFME প্ৰধানমন্ত্ৰী ফুড প্ৰচেছিং মাইক্ৰ' ইউনিটছৰ ক্ষেত্ৰত আমি ছাপোৰ্ট কৰিছোঁ প্ৰায় 4,000 ইউনিটক কি কাৰণে গুৰুত্বপূৰ্ণ এই 4,000 মানুহে বাকী 40,000 মানুহৰ পৰা ইনপুট কিনিব কোনোবাই আজিৰ দিনত এইটো টেঙামৰা মেষ্টা টেঙাটোৰ পৰা আচাৰ বনাইছে তেওঁতো নিজে খেতি কৰিব নোৱাৰে গোটেইখিনি বাকী ওচৰ পাজৰ মানুহৰ পৰা কিনিব চি উইল পুল ডেট ইজ এ পুলিং মেকানিজিম আপুনি যদি এজন এণ্ট্ৰিপ্ৰিনিয়ৰ এটা জেগাত বনাই দিয়ে হি অৰ চি উইল পুল আনাডাৰ 10 to 15 পিপল তেওঁ ৰ মেটেৰিয়েল বাই কৰিব এমপ্লয়মেণ্ট দিব চ' লাইক ডেট ইকনমিটো এটা ইক'চিষ্টেম এটা বনে সেইটো আমি গুৰুত্ব দিব লাগিব এইটো এজনক কনচেনট্ৰেট কৰাৰ কথা নহয় আপোনালোকে জানে চাগে মই এক্সাম্পল নাম দি ক'লে বেয়া হ'ব তথাপিও কওঁ কুঁহি টিবাৰ 2,000 মান মানুহ হেৰি আছে কুঁহি নগাঁও ফালে এনেকৈ পাৰ হৈ গ'লে এখন টিবাৰ আছে আৰু বহুত আছে তেনেকুৱা মই পটককৈ মনত পৰিলে কাৰণে কৈ দিছোঁ তেখেতে 2,000 মান মানুহৰ পৰা হেৰি লয় বস্তু লয় তো সেই 2,000 মানুহ যে তেওঁক যে পুল কৰিছে এটা সময়ত যে এটা ইনকামৰ হেৰি দিছে ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট তেওঁক হয়তো আমি টেকনিকেল ভাষাত ক'বলৈ ছ'চিয়েল এণ্ট্ৰিপ্ৰিনিয়ৰ বুলি ক'ব পাৰিলোহেঁতেন হয়ো চাগে ছ'চিয়েল এণ্ট্ৰিপ্ৰিনিয়ৰটো বৰ বেলেগ বস্তু নহয় এনেকুৱাই বস্তুবোৰ আপোনালোকো হয়তো কোনোবা ক্ষেত্ৰত ছ'চিয়েল এণ্ট্ৰিপ্ৰিনিয়ৰ এবাৰ নিজকে যদি ঘূৰি চাই ভাবে আপোনালোকো চাগে ছ'চিয়েল এণ্ট্ৰিপ্ৰিনিয়ৰে হয় কোনোবাখিনিত তাৰপিছত NRETP বুলি এটা প্ৰজেক্ট আছে সময় কম কাৰণে মই এইখিনিত বৰ বেছি একেখিনিয়ে কাম কৰোঁ অলপ ফ'কাছটো এড কৰোঁ সেইকাৰণে নাযাওঁ DDU-GKY বিষয়ে মই আপোনালোকক অলপ কৈ দিব বিচাৰিছোঁ আমাৰ দীনদয়াল উপাধ্যায় কৌশল বিকাশ যোজনাত প্ৰায় 90,000 এইখিনি 90,000 মানুহক আমি ট্ৰেইন কৰিব লাগে এতিয়ালৈকে আমি প্ৰায় 53,000 মানুহক কৰিছোঁ এইখিনি ট্ৰেডত যিখিনি আছে অট'মোটিভ চেলছ লিড ৰিটেইল অট'মোটিভ ছাৰ্ভিচ টেকনিচিয়ান 15 পৰা 35 বছৰ বয়সৰ ইউথখিনিক আমি ট্ৰেইন কৰি ফৰ্মেল
এমপ্লয়মেণ্ট দিয়াটো দায়িত্ব তেওঁলোকে মিনিমাম 6 to 7 to 8,000 salary পাব লাগিব 3 মাহৰ কাৰণে then they will be মানে considered as a employed 3 মাহৰ পৰা 6 মাহলৈকে ট্ৰেইনিং আছে তেওঁলোকৰ বিভিন্ন জায়গা থকা ট্ৰেইনিং ইনষ্টিটিউট ট্ৰেইনিং সেন্টাৰছবোৰ আছে আৰু capacity কিমান মানুহক আমি ট্ৰেইন কৰিব পাৰো এটা বেটছত বা এটা বছৰত তাৰ হেৰিখিনি আছে আমি প্ৰায় 8693 টা অসমতে কৰিব পাৰো এটা লটত আৰু অসমৰ বাহিৰতো কিছু পিআই আছে বা প্ৰজেক্ট ইমপ্লিমেন্টিং এজেন্সি আছে ট্ৰেইনিং সেন্টাৰছ আছে যিসকলে 9000 আৰু 665 গৰাকীক ট্ৰেইন কৰিব পাৰে আৰু আপোনালোকে জানি ভাল পাব এই যে ব্ৰ্যান্ডেড কাপোৰবোৰ পিন এৰো কিবা কিবি যে কাপোৰবোৰ পিন্ধু যে এইবোৰ তিৰুপুৰত চিলাই হয় তিৰুপুৰ বুলি ত্ৰিবান্দ্ৰমৰ ফালে জেগা টুকুৰা আছে তাত হয় তাতে এক্সপোৰ্টৰ কাৰণে বনে তাত আমাৰ অসমৰ 5000 মান ছোৱালীয়ে এই কাপোৰখিনি কৰে আপুনি পিন্ধি থকা কাপোৰটো চাগে আমাৰ অসমৰ ছোৱালী এজনে চিলোৱা হ'ব পাৰে কাউন্টি কটন তেওঁলোকে তাতে 15000 পৰা 35000 লৈকে স্যালাৰি পাই আছে আৰু লকডাউন আইৰনিকেল বহুত ইন্টাৰেষ্টিং লকডাউনৰ ওপৰত অকল 50 গৰাকী ঘূৰি আহিছিল আৰু তাৰে 45 গৰাকী আকৌ ঘূৰি গুচি গ'ল এই বস্তুটো খুব ইম্পৰ্টেন্ট হয় তেওঁলোকে তাতে হয়তো সেই হেৰিটো পাইছে সেই কাৰণে মই 2 মিনিট লৈছো কৰি আছো ঠিক আছে তো আমি এতিয়ালৈকে 60000 মানক ট্ৰেইনিং দিলো আৰু 31000 প্লেসমেন্ট হৈছে বাকিখিনি এতিয়াও বাকি আছে দুটামান কব সামিম আখতাৰ বুলি এজন ল'ৰা আছে কৰিমগঞ্জৰ তেওঁ ডুবাইত থাকে মান্থলি স্যালাৰি 74000 ৰণবীৰ বৰ্মা তেখেত হিলটনত থাকে বেংগলোৰ হিলটন বুলি হোটেলখনত তেওঁ কাম কৰে 22000 টকাৰ স্যালাৰি এনে বহুত এক্সাম্পল আছে এই 8 জন বা 10 জনৰ এক্সাম্পল হে সো আমাৰ অসমৰ ল'ৰাই বাহিৰত গৈ ল'ৰা ছোৱালীয়ে বাহিৰত গৈ বহুত ভাল কাম কৰিব পাৰে এইখিনিও এটা সোশিও ইকোনমিক এসপেক্টত সহায় কৰিব হয়তো ট্ৰেইন ভাল সেক্টৰত এমপ্লয়মেন্ট দিব পাৰিলে যত তেওঁলোকৰ সুৰক্ষা থাকে হেতু ক্ষেত্ৰত সাগে আমি আগবাঢ়িব পাৰো আৰসিটি অকলটো সবেইটো চাকৰি কৰিব নিবিচাৰিব পাৰে কিছুমানেটো সেলফ এমপ্লয়মেন্ট বিচাৰিব পাৰে তেওঁলোকৰ কাৰণে কি সুবিধা আছে বিভিন্ন বেংকৰ rural self employment training institute আছে প্ৰতিখন ডিস্ট্ৰিক্টতে এতিয়া 26টা আছে আমাৰ তো তাতে কিছুমান ভকেশনাল ট্ৰেইনিং দিয়া হয় আৰু ট্ৰেইনিং কমপ্লিট কৰাৰ পিছত বেংকৰ পৰা তেওঁলোকক বেংক লিংকেজ দিয়া হয় এমপ্লয়মেন্টৰ কাৰণে সো যদি কোনোবাই যদি চাকৰিৰ কাৰণে যাব নিবিচাৰে এনেকুৱাবোৰত ট্ৰেইনিং দি তেওঁলোকক সহায় কৰিব পৰা যায় তেওঁলোকৰ এজ গ্ৰুপটো হৈছে 18 to 45 টাৰ্গেট গ্ৰুপ প্ৰায় এতিয়ালৈকে 26টা আছে বেংক ওয়াইজ কোড কি আছে আৰু লেফট সাইডে যিখন টেবুল আছে তাত আছে কি ট্ৰেডৰ ওপৰত দিয়া হয় এলএমভি ওনাৰ্স ড্ৰাইভিং ট্ৰেইনিং দিয়া হয় হোমমেড অগৰবত্তি মেকাৰ্ছৰ ওপৰত ট্ৰেইনিং দিয়া হয় তেনেকৈ এই ট্ৰেডখিনিৰ ওপৰত দিয়া হয় যদি আপোনালোকে কৰি থকা সেক্টৰটোত বা কাম অঞ্চলটোত এনেকুৱা কিবা ৰিকুৱাৰমেন্ট আছে অবভিয়াছলি আপোনালোকে আমাৰ তাৰ ব্লকৰ যিসকল ব্লক প্ৰজেক্ট মেনেজাৰ বা ডিস্ট্ৰিক্ট প্ৰজেক্ট মেনেজাৰৰ লগত কনসাল্ট কৰি এইখিনি লিংক আপ কৰিব পাৰে আৰু লাষ্টত মই দুটা কথাই ক'ব বিচাৰো যেটো আমাৰ এনএছএছৰ ডাইৰেক্টৰ ছাৰেও ক'লে ইউনিটিটো অকল এছএছজি মেম্বাৰৰ মাজত আনিলে নহব আমাৰ মাজতো আনিব লাগিব টু ৱৰ্ক টুগেদাৰ বিকজ আমি এতিয়াও অন্ধৰ হস্তি দৰ্শন কৰি আছো অন্ধ মানুহে যদি হাতী এটা চাই ভৰিটো চাই ক'ব কলগছজোপাৰ নিচিনা হুঁডাল যদি চাই ক'ব এইটো লতাডালৰ নিচিনা তো মই যদি অকল জেন্ডাৰৰ ওপৰত কাম কৰো কম যে জেন্ডাৰ ইজ এ মেইন প্ৰবলেম মই যদি অকল লাইভলিহুডত কম যে অকল টকা পইচাই মেইন প্ৰবলেম হেতু নহয় ইট ইজ এ হলিষ্টিক এপ্ৰোচ আপুনি যদি গোটেই বস্তুটো চেঞ্জ কৰিব নোৱাৰে তেতিয়া হলে বস্তুবোৰ সাস্টেইনেবল নহব দ্বিতীয় আপোনালোকে সোশিয়াল ফিকশন কৰিবলৈ আৰম্ভ কৰক সোশিয়াল ফিকশন পঢ়িবলৈ আৰম্ভ কৰক লিখিবলৈ আৰম্ভ কৰক ক'বলৈ আৰম্ভ কৰক আপোনাৰ গাঁওখন কেনেকুৱা হ'ব বিচাৰে সেই যে হৰুতে পঢ়িলে হুৱনি আমাৰ গাঁওখনি অতি হুৱনি গছৰে ভৰা দেট ওয়াজ এ সোশিয়াল ফিকশন আমি সোশিয়াল ফিকশন নপঢ়ো আমি কি পঢ়ো আমি সায়েন্স ফিকশন পঢ়ো মহাকাশ ওডিসি 2025 জুলে ভাৰ্নৰ ৰাউণ্ড দা ৱৰ্ল্ড টু দা সেন্টাৰ অফ দা আৰ্থ পঢ়ো কিন্তু সোশিয়াল ফিকশন আপুনি কেতিয়াবা কাৰোবাৰ মুখত শুনিছেনে মোৰ গাঁওখন এনেকুৱা হ'ব বিচাৰে ফলে ফুলে জ্যোতিষ্কাৰ সব মানুহ এডুকেটেড কোনো হাই কাজিয়া নাই তেনেকুৱা এখন গাঁও কেতিয়াবা আপোনালোকে
কৰি পাইছেনে ক'ৰবাত আপোনালোকে যেতিয়া নিজৰ মাজতো বহে আমি ছ'চিয়েল ছেক্টৰত কাম কৰা মানুহে ডেভেলপমেণ্ট ছেক্টৰত কাম কৰা মানুহে কিন্তু আমি সেইটো কথা পাতোনে আমি সেই ফিকশ্যনটো কথা ভাবোনে বা এইম ইন লাইফ আহে মেট্ৰিকত হেৰি লিখিবলৈ ৰচনা লিখিবলৈ ছ'চিয়েল ফিকশ্যনৰ ওপৰত আহেনে আপোনাৰ গাঁওখন কেনেকুৱা হোৱাটো বিচাৰে বুলি নাহে তো তেতিয়াহ'লে মই গাঁওখনক কেনেকৈ একেলগতে ৰাখিম ছ'চাইটিখনক একেলগতে কেনেকৈ ৰাখিম চ' সেইখিনিয়ে মই আপোনালোকক অনুৰোধ কৰিলোঁ কিবা প্ৰশ্ন থাকিলে নিশ্চয় সুধিব পাৰিব মই আছোঁ এইখিনি সুবিধা দিয়াৰ কাৰণে ধন্যবাদ আৰু আপোনালোকক লগ পাই ভাল লাগিল বহুত কথা শিকিলোঁ আৰু শিকিম এতিয়া ধন্যবাদ Thank you, Dhrupada. তেওঁৰ session পৰা আমি যিখিনি আমাৰ district levelত available schemes আছে সেইখিনি কথা আমি অলপ জানিলোঁ so next time DPM সকলো আছে আমাৰ DSW সকলো আছে DHW সকলো আছে তেওঁলোকে যাতে এই স্কিমৰ এক্সচেঞ্জ কৰি কেনেকৈ আমাৰ মানুহখিনিকো এই স্কিমবিলাকৰ লগত আমি জড়িত কৰিব পাৰিম সেইখিনি যাতে আমি ইন ফিউচাৰ চাওঁ so after this এতিয়া আমাৰ আৰম্ভ হ'ব যিটো আমি অৰ্থনি কৈছিলোঁ শ্বেয়াৰিং ফ্ৰম দ্য গ্ৰাউণ্ড তাৰ কাৰণে আমি CS অলৰেডি আপোনালোকক চিনাকি কৰাই দিছোঁ প্ৰথমতে আমি কুচধুৱা আৰু বালিজানা ৱমেন্স ফেডাৰেশ্যনৰ মামনি শইকীয়াক নিমন্ত্ৰণ কৰিব বিচাৰিছোঁ আৰু আমাৰ ৰুবি বা তেওঁৰ কথাখিনি কোৱাৰ আগতে মই ৰুবি বাক অনুৰোধ কৰিছোঁ যে এই পাৰ্টিকুলাৰ প্ৰজেক্টৰ অলপমান বেকগ্ৰাউণ্ডটো যাতে তেখেতে অলপমান আমাক কয় কিন্তু আমি আমাৰ সময় খুব কম গতিকে আমি খুব 10 মিনিটছৰ ভিতৰতে যাতে এইটো আমি সামৰোঁ সেইটো এটা অনুৰোধ থাকিল মামনি বাইদেউলৈ সময়ৰ কথাটো একদম চবেই মনত ৰখাটো দৰকাৰ লাঞ্চৰ কাৰণে আৰু চবেই চাগে পেটতো কলমলাইছে ইফালে লাঞ্চৰো ৰেডি হৈ আছে যি নহওক বাৰু বহুত ইম্পৰ্টেণ্ট ডিছকাশ্যন চলি আছে ASRLMৰ যিটো ডিছকাশ্যন হৈ গ'ল আমি আচলতে ট্ৰেইনিঙৰ কাৰণে মাতিব লাগিব কাৰণ এইটো এটা জাষ্ট অপেন আপ কাৰণেহে আমি কি স্কিম আছে এইখিনি কথা গম পালোঁ কিন্তু আমাৰ যিবিলাক ডিষ্ট্ৰিক্ট ফাংচনাৰিজ আছে তেওঁলোকে সেইটো উইমেনসকলক লিংক আপ কৰাব সেইকাৰণে গোটেই স্কিমখিনিৰ ওপৰত ডিটেইল যিটো প্ৰেজেণ্টেশ্যন আছিলে খুব বেষ্ট প্ৰেজেণ্টেশ্যন সেইটো আমি লৈ পেলাই তেখেতক আকৌ এবাৰ আমি অনুৰোধ কৰিম যে আমাৰ ট্ৰেইনিং ছেশ্যনবিলাকত যাতে তেওঁলোকে এই ধৰণৰ কথা কয় আৰু আমাৰ MOUটোতো সেইটো কথা আছে এতিয়া মই মামনি শইকীয়াৰ কথাটোলৈ আহিছোঁ মামনি শইকীয়া তেখেতে গোৱালপাৰা জিলাত কাম কৰি আছে ডিষ্ট্ৰিক্ট প্ৰজেক্ট কোঅৰ্ডিনেটৰ হিচাপে মহিলা সমাতা বুলি মহিলা সমাখ্যা নামৰ এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ প্ৰগ্ৰেম আছিল এতিয়া সেইটো মহিলা সমতা নাম দি পেলাই যিটো সৰ্বশিক্ষাৰ লগতে মাৰ্জ হৈছে তাৰ লগত চলি আছে মামনি শইকীয়া গোৱালপাৰাৰ কোঅৰ্ডিনেটৰ হয় আৰু তেওঁৰ লিডাৰশ্বিপত তেওঁলোকৰ তাত এনেকুৱা আছিলে যে সেইটো মহিলা সমাখ্যাৰ মেণ্ডেটেই আছিল যিবিলাক উইমেন এনেই নিজে আছিলে মানে ASRLM অহাৰ আগতেই বহুত আগতেই গোটেই মহিলাসকলক সংঘ হিচাপে গোট খুওৱা হৈছিলে মানে কনচেপ্টটো আছিলে যে ইউনাইট হ'লেহে তেওঁলোকে এম্পাৱাৰমেণ্টৰ কাৰণে কাম কৰিব পাৰে ইণ্ডিভিজুৱেলি নোৱাৰে লাগিলে ভায়লেন্সেই হওক বা বেলেগ অন্য ছেক্টৰত তেওঁৰ ডেভেলপমেণ্টেই হওক সেইটো ইউনাইট হ'লে বেছি সহজতে হয় বুলি ভবা হৈছিলে গতিকে সংঘ বনোৱা হৈছিল আৰু সেই সংঘসমূহক ক্লাষ্টাৰ লেভেলত একত্ৰিত কৰি ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন আকৌ ব্লকত আহি ছেইম কনচেপ্ট ব্লক লেভেল ফেডাৰেশ্যন খালি আমাৰ যেনেকৈ SHGত এটা নাম্বাৰছ ইমানহে হ'ব লাগে কিন্তু সেইটো ইয়াত সংঘৰ ক্ষেত্ৰত নাই এটা সংঘত 100ৰো উইমেন থাকিব পাৰে যিমানখিনি ভিলেজটোত থকা উইমেনে লগ হ'ব খোজে সিমানেই হ'ব পাৰে যি নহওক সেইখিনি হৈ আহি এটা ব্লক লেভেল ফেডাৰেশ্যন হ'ল আৰু ক'ৰবাততো মুভমেণ্টটো হ'ব লাগিব হৈছিলে আৰু সেইখিনি আসলতে মেইন ষ্ট্ৰীমিং কৰিলে বুলিয়ে ক'ব পাৰোঁ গভৰ্ণমেণ্টে ASRLMৰ জৰিয়তে গোটেইবিলাকতে সেল্ফ হেল্প গ্ৰুপ দি পেলাই মহিলাসকলক সংঘ বা গোট খুওৱাৰ যিটো সুযোগ আমি মানে পাইছোঁ ASRLMৰ পৰা এতিয়া তেওঁলোকে সেই ব্লকত ফেডাৰেশ্যন কৰিছে উইমেনসকলৰ তাত 4টা মেইন বিষয়ক ইণ্ডিকেটৰ হিচাপে লোৱা হৈছে এডুকেশ্যন হেল্থ লিগেল আৰু ইকনমিক এই 4টা দিশত মানে অৰ্থনৈতিক স্বাৱলম্বিতা লাগিব এম্পাৱাৰমেণ্টৰ কাৰণে লিগেল ৰাইটছখিনি জানিব লাগিব হেল্থটো ঠিকে থাকিব লাগিব যিটো ইয়াৰ আগৰ সেশনত আমাৰ আলোচনা হৈছিলে আৰু এটা এডুকেশ্যন যদি কাৰবাৰ একদম নন লিটাৰেটো আছে পাৰ্চন তেনেহ'লে তেওঁলোকক লিটাৰেট কৰাৰ দায়িত্বটো সংঘত থকা যিসকল লিটাৰেট তেওঁলোকে লৈছিল আৰু তেনেকৈ আহি এই ফেডাৰেশ্যনবিলাক ফৰ্ম হৈছে বহুতটা প্ৰচেছ 2011ৰ পৰা আহি এতিয়া এইটো অৱস্থা পাইছেহি গতিকে ইয়াত আমাৰ 2টা মহাসংঘ আহিছে ব্লক লেভেলৰ এটা কোচধুৱা এটা বালিজানা
তেওঁলোক 3 গৰাকী মহিলা ইয়াত উপস্থিত আছে মহাসংঘৰ যি কিগৰাকী আমি ক'লো এক্সপেৰিয়েন্স তেওঁলোক এবাৰ থিয় হৈ পেলাই চিনাকিটো দিলে ভাল পাম বাইদেউসকল 3 গৰাকী কোচধোৱা আৰু বালিজানা ব্লক ফেডাৰেশ্যন যিয়ে একদম সংঘ লেভেলৰ পৰা আহিছে আৰু তেওঁলোকৰ লগতে ডক্টৰ বিৰুবালা ৰাভা বাইদেউ যি ৰাভা বাইদেউ প্ৰথমতে যি উইচ হান্টিঙৰ শিকাৰ হৈছিলে সেই মানে তেওঁৰ নিজৰ ঘৰতে সেই ডক্টৰ বিৰুবালা ৰাভা বাইদেউ এওঁলোকৰ সংঘবিলাকৰ মহাসংঘবিলাকৰ লগতে জড়িত হৈ আছিলে মেইন ইস্যুটো আছিলে উইচ হান্টিঙৰ ওপৰত কাম কৰাটো গোৱালপাৰা ডিষ্ট্ৰিক্টত যি নহওক এতিয়া আমাক কেনেকেনো এইখিনি ওপৰত ক'লে সেইটো 10 মিনিট মেক্সিমাম টাইম তাৰ ভিতৰত মামনি শইকীয়াই অলপ আলোকপাত কৰিব বুলি অনুৰোধ জনালোঁ মামনি শইকীয়া নমস্কাৰ সকলোকে জয় জয়তে শ্ৰদ্ধাভাজন আজি ষ্টেট লেভেল কনচালটেণ্ট কাম culmination of 60 days campaign on ending gender based violence against women and girls আজি যেটো সেকেন্ড সেশন চলি আছে টেকনিক্যাল সেশন আর শ্ৰদ্ধাৰ শান্তনুৰে কাছে গৈছে দুৰ্বজ্যোতি ছাৰ নিশা বৰা বাইদেউ আৰু দুগৰাকী বাইদেউ সেক্ৰেটাৰী বাইদেউ আৰু অসমৰ বিভিন্ন ঠাইৰ পৰা অহা SRLMৰ দায়িত্বত থকা কৰ্মীসকল আৰু ষ্টেট গভৰ্ণমেণ্টৰ ছ'চিয়েল ৱেলফেয়াৰ চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ শ্ৰদ্ধাৰ ব্যক্তিসকল আপোনালোক সকলোলৈকে মই আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু আজি এই যিখন কনচালটেণ্ট হৈ আছে তাত মোক 10 মিনিট সময় মোৰ এক্সপিৰিয়েঞ্চ অভিজ্ঞতা প্ৰকাশ কৰিবৰ কাৰণে যিখিনি সুযোগ দিছে মই তেখেতলোকক ধন্যবাদ জনাইছোঁ মই মোৰ অভিজ্ঞতাৰ বিনিময় কৰাৰ আগতে মোৰ লগত 3 গৰাকী বাইদেউ আহিছে মই এবাৰ ৰুবিবাইদেউ চিনাকি কৰিছে তথাপিতো মই আৰু এবাৰ চিনাকি কৰিব বিচাৰিছোঁ মানে শ্ৰীমতী ৰেণু বসুমতাৰী এখেত হৈছে ৰেণু বসুমতাৰী এখেত হৈছে বৰ্ড অফ ডাইৰেক্টৰ আমি যিখিনি এক্সপিৰিয়েঞ্চ আমি কম বৰ্ড অফ ডাইৰেক্টৰ কুজীয় শ্ৰমিকজী অৰ্গেনিক প্ৰডিউচাৰ কোম্পানী লিমিটেড আৰু তেখেতে যেটো ফেডাৰেশ্যনৰ সেক্ৰেটাৰী হয় ডাবল ৰোল কৰি আছে আৰু তেখেত হৈছে এগৰাকী মানে কেডাৰ যিখিনি আমি সোশিও ইকোনমিক ডেভেলপমেণ্টৰ কাৰণে যিখিনি কাম কৰিব লাগে গাঁৱৰ পৰা ওলাই আহি কৰিছে মহিলাসকলৰ লগত গতিকে মই তেখেতক চেলুট জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু ধন্যবাদ ৰেণু বাইদেউ সেকেণ্ডত আছে মানসী ৰাভা মই তেখেতে আমাৰ যেটো FPC আছে ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী তাৰে তেখেত একাউণ্ট হয় একাউণ্টছখিনি চাই বহুত কষ্ট কৰিছে তেখেতো এগৰাকী কেডাৰ হয় আৰু তেখেতকো মই ধন্যবাদ জনাইছোঁ মানসী আৰু কি আছে আমাৰ শ্ৰদ্ধাৰ জুৰাই ৰাভা আপোনাৰ বালিজানা টাংচাৰ তাঁতশিল্প সমবায় সমিতিৰ তেখেত এগৰাকী শিপিনী হয় প্লাছ এক্সিকিউটিভ কমিটিৰ মেম্বাৰ হয় তেখেতে 2014 পৰা লাগি আছে আৰু তেখেতে এগৰাকী বহুত এক্সপাৰ্ট শিপিনী হয় আৰু তেখেতকো এগৰাকী ছ'চিও ইকনমিক ডেভেলপমেণ্টৰ ক্ষেত্ৰত কেডাৰ বুলি মই ক'ব খোজোঁ মই ধন্যবাদ জনাওঁ জুৰাই বাইদেউক মই এতিয়া ৰুবি বাইদেৱে বহুতখিনি কথা কৈছে মোৰ নাম মামনি শইকীয়া মই ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম কোঅৰ্ডিনেটৰ আছিলোঁ 1998 ফেব্ৰুৱাৰীত মই জইন কৰিছিলোঁ যিখন চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ প্ৰগ্ৰেম 1986 নিউ এডুকেশ্যন পলিচিৰ আধাৰত এখন আঁচনি জন্ম হৈছিলে অনলি ওমেন এম্পাৱাৰমেণ্টৰ কাৰণে যে মহিলাসকলক সবলীকৰণ কৰিব লাগে আৰ্থিক আৰু শৈক্ষিকভাৱে যিসকল মহিলা পিছ পৰি আছে সেইসকলক আগুৱাই অনাৰ মেইন লক্ষ্যৰে এই আঁচনিখনৰ জন্ম হৈছিলে 1986 নিউ এডুকেশ্যন পলিচিৰ আধাৰত আমাৰ অসমত 1860 আধাৰত অসম মহিলা সমতা ছ'চাইটি হিচাপে ৰেজিষ্ট্ৰেশ্যন হৈছিলে 1996 আৰু মই এই আঁচনিত কাম কৰাৰ সুযোগ পাইছিলোঁ 1998 পৰা মই সৌভাগ্যৱান বুলি ক'ব খোজোঁ আজি এই মঞ্চত যিখিনি কথা পাতিছে আমি 1999 পৰা এইখিনি কথা পাতি আহিছিলোঁ আৰু আমি গৌৰৱ অনুভৱ কৰোঁ আমি সঁচাকৈ যিখিনি কাম কৰিছিলোঁ সেইখিনি বহুত ভাল কাম কৰিছিলোঁ আজি হেতুক লৈ মই নিজক ধন্যবাদ দিওঁ আমি প্ৰথমতে আমি গাঁৱৰ মহিলাৰ ওচৰলৈ গৈছিলোঁ
কিয় ক'ম মই অকণমান এক্সপিৰিয়েঞ্চখিনি ক'ব খুজিছোঁ আমি যেতিয়া প্ৰথম গৈছিলোঁ গোৱালপাৰা জিলাত যিহেতু আমি কাম কৰোঁ আমি তেতিয়া মহিলা গোলায়নটো আমাৰ কাৰণে বহুত ক্ৰিটিকেল আছিলে য'ত মহিলাই নিজৰ পৰিচয়টো নিদিয়ে পৰিচয়টো সুধিলেও মানুহ দৌৰ মাৰে এনেকুৱা আছিলে নাম নকয় নাম বয়া বুলি ঘূৰি যায় এনেকুৱা আছিলে আৰু সেইখিনি মানুহক মহিলা সমতা ছ'চাইটিৰ যিখিনি মানে দৰ্শন আছিলে আৰু তাৰ যিখিনি প্ৰণালী আছে কাৰ্যকৰণ কৰা প্ৰণালী আছিলে সেইখিনি মানুহক আকৰ্ষণ কৰিব পৰাকৈ আমি কাম কৰিছিলোঁ আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এইটো প্ৰগ্ৰেম আছিলে অল ইণ্ডিয়াৰ 10খন ষ্টেটত আছিলে আৰু অল আছামৰ 12খন জিলাত এইটো কাম হৈ আছিলে আৰু গোৱালপাৰা জিলাত 1998ত এইটো প্ৰগ্ৰেম আৰম্ভ হৈছিলে আৰু আমি এটা কথা যিটো কথা কৈ আছোঁ ভায়োলেন্সৰ কথাটো আমি যেতিয়া 1999 চনত গাঁৱলৈ গৈছিলোঁ আমি যেতিয়া গাঁৱত সংঘ গঠন কৰিছিলোঁ যে আমি সংঘবদ্ধভাৱে যিকোনো কাম কৰিলে আমি তাত সুফল পাব পাৰোঁ আৰু আমি জনা নজনা একেলগে হৈ কামখিনি কৰিলে কঠিন কামটো সহজতে হৈ যায় গতিকে সেইটো কাৰণে আমি সংঘ গঠন কৰিছিলোঁ আৰু তেতিয়া আমি পাইছিলোঁ যে তাত মহিলাসকলে কান্দি কান্দি কৈছিলে যে আমাৰ গোৱালপাৰাত ডাইনী বিশ্বাস আছে আৰু আমাক ডাইনী সন্দেহত ঘৰৰ পৰা খেদি পঠিয়াই আমাক হত্যা কৰে আৰু পৰিয়ালৰ পৰা বিচ্ছিন্ন কৰি দিয়ে আমাক কান্দি কান্দি কৈছিলে আমি তেতিয়া তেখেতসকলক এটাই সংবাদ দিছিলোঁ যে গাঁৱৰ মহিলাসকলক আমি কৈছিলোঁ যে আপোনালোকক কেতিয়াও অন্যায়ভাৱে কোনো খেদিব নোৱাৰে কোনো নিৰ্যাতন দিব নোৱাৰে আৰু হত্যা কৰিব নোৱাৰে আমি এটা মহিলা সমতা ছ'চাইটি ইয়াতে অফিচ আহিছোঁ কেৱল মহিলাৰ কাৰণে মহিলা উন্নয়নৰ কাৰণে মহিলা সবলীকৰণৰ কাৰণে আপোনালোকৰ জীৱনত যদি হয় আপোনালোকৰ কাৰোবাৰ যদি হয় কোনোবা সুদূৰ দূৰতো যদি শুনিছে ঘটনাটো ঘটিছে যিকোনো প্ৰকাৰে আমাৰ কাষলৈ অনাটো আপুনি কৰিব এনেকৈ আমি তেখেতসকলক আশ্বাস দিছিলোঁ আৰু সেই অনুপাতে আমি 99 চনৰ পৰা গাঁও পৰ্যায়ত আমি সজাগতা সভাবোৰ আৰম্ভ কৰিছিলোঁ আৰু সংঘ গঠন কৰিছিলোঁ আৰু সেই অনুপাতে সেই কেছসমূহ আমাৰ ওচৰলৈকে আহিছিলে অতি দুখ লগা ঘটনা আজি এতিয়ালৈকে প্ৰায় আমি 200টামান এনেকুৱা কেছ আমি সমাধান কৰিছোঁ তাতে আপোনাৰ প্ৰায় 30গৰাকীমান মানুহক খুব বেয়া ধৰণে হত্যা কৰিছে আৰু বহুতক নিৰ্যাতন দি ঘৰৰ পৰা খেদিছে আৰু বহুতো গাঁৱৰ পৰা ওলাই গৈ বেলেগ ৰাজ্যত আশ্ৰয় লৈ এতিয়াও আছে বৰ্তমানো আছে আৰু বহুতে মাত নমতাকৈ নিশ্চুপে বহি আছে কাৰণ মাত মাতাৰ তেওঁৰ সাহসটো নাই কাৰণ মাত মাতিব গ'লে তেওঁৰ ওপৰত যদি আৰু বিপদ হয় গতিকে এতিয়া বহুতখিনি খাম কাটিছে আমি 99 চনৰ পৰা এইটো জাৰ্ণি আৰম্ভ কৰিছিলোঁ আৰু আমি যেতিয়া কাম কৰিছিলোঁ তেতিয়া আমি আপোনালোকে এতিয়া আমাৰ শ্ৰদ্ধাৰ পদ্মশ্ৰী ডক্টৰ বীৰবালাৰ নামটো আপোনালোকে নিশ্চয় বহুতে শুনিছে আমি যেতিয়া এই ইছ্যুটো সমাধানৰ কাৰণে আমি উঠি পৰি লাগিছিলোঁ আমি তেতিয়া বীৰ বাইদেৱে আমাৰ লগত সাহসেৰে সহযোগিতা কৰিছিলে অংশগ্ৰহণ কৰিছিলে আৰু সেইকাৰণে আজি বীৰ বাইদেউ বিশ্ববিখ্যাত এগৰাকী মহিলা আৰু আমি অসম মহিলা সমতা ছ'চাইটি সংঘৰ এগৰাকী মেম্বাৰ আৰু আমি যেতিয়া 2004 চনৰ জুলাই মাহত ছুইজাৰলেণ্ডৰ পৰা 150খন দেশৰ ভিতৰত শান্তিৰ কাৰণে কাম কৰা মহিলাৰ নাম বিচাৰিছিলে তেতিয়া আমি বীৰ বাইদেউ নামটো আমি প্ৰস্তাৱ কৰিছিলোঁ আৰু 2004 চনৰ জুলাই মাহত আমি তেখেতৰ নামটো পঠাইছিলোঁ আৰু 2005 চনৰ 29 দিনৰ দিনা 150খন দেশৰ ভিতৰত 1000গৰাকী মহিলাৰ নামৰ ভিতৰত বাইদেউৰ নামটো মনোনীত কৰিছিলে গতিকে এইটো আমাৰ কাৰণে এটা বহুত গৌৰৱৰ কথা আৰু আমি 1999 চনৰ পৰা আমি কামখিনি কৰি আছিলোঁ বাইদেউক 2001 চনত আমি লগ পাইছিলোঁ এই অভিযানত আৰু 2004 চনত তেখেতৰ নাম পঠাইছিলোঁ এতিয়া আমি উইথ হাণ্টিঙৰ আমাৰ বহুতখিনি সমাধান হৈছে আমি বহুতখিনি নিৰ্দোষী মানুহক আমি ন্যায় দিবলৈকে আমি চেষ্টা কৰিছোঁ কিন্তু এটা কথা বহুত দুখ লাগে আমি কেছটো সমাধান কৰিছোঁ সদায় গাঁৱলৈ ঘূৰাই পঠাইছোঁ হয় কিন্তু গাঁৱত তেওঁলোক এঘৰীয়া তেওঁলোকৰ মাজত যেতিয়া এটা অপবাদ আহি গ'ল তেওঁলোকক উইথ হাণ্টিং বুলি যেতিয়া এটা লেভেল লগাই দিলে তেতিয়া সেই উইথ হাণ্টিঙৰ লেভেলটো মানে জনমে জনমে লৈ যাব তেওঁ বোৱাৰী তেওঁ ছোৱালী তেওঁ যিমানখিনি ৰিলেটিভ আছে সকলোৱে তাৰ ভুক্তভোগী তেওঁলোকক সকলোৱে সেইধৰণে প্ৰচাৰ কৰে বা তেওঁলোকে ট্ৰিট কৰে গতিকে এই ধৰণৰ এই যিটো ভায়োলেন্সৰ কথাটো এতিয়াও আমি ৰিচেণ্ট আমি এইটো বছৰতে প্ৰায় 4টামান কেছ সমাধান কৰিলোঁ তেটোৰ লগত মাকক যেতিয়া ডাইনী বুলি কৈছে যে ছোৱালীজনী স্কুললৈ যোৱা কলেজলৈ যোৱা ইফালে এফালে ওলোৱা সোমোৱা সেইটো ষ্টপ হৈ গৈছে কাৰণ তাই যোৱাৰ লগে লগে চবেই ইনচাল্ট কৰিব তাই মাক ডাইনী গতিকে এই ধৰণৰ বেদনাবিলাক সাংঘাতিক ধৰণৰ কোনো ধৰণৰ দুখ কৰা নাই ইয়াৰ লগত বহুত ধৰণৰ সমস্যা জড়িত হৈ আছে গতিকে এইখিনি আমি কৰিলোঁ আৰু মহিলা সমতা ছ'চাইটি এইটো কৰাৰ পাছতে আমি 2005 চনত আমি মহিলাসকলে আৰু এটা ভাল কাম কৰিছিলোঁ
সমগ্ৰ অসমতে আমাৰ এটা অভিযান চলি আছিলে তেতিয়া নিৰ্মল গাম এৱাৰ্ড এটা চলি আছিলে 2005 চনত আমি দাৰিদুৰি পঞ্চায়তত গোৱালপাৰাত আমি অসম মহিলা সমতা ছ'চাইটি সংঘৰ মহিলাৰ প্ৰচেষ্টাত PHC ডিপাৰ্টমেণ্টৰ লগত একত্ৰিত হৈ আমি সমগ্ৰ প্ৰথম নিৰ্মল গাম এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে আৰু হেতু আমি মহিলা সমতা ছ'চাইটি সংঘৰ মহিলাৰ এটো বহুত এটা ভাল কাম আমি কৰিছিলো হেতু কাৰণে গৌৰৱ কৰিছো এতিয়া আৰু আমি এনেকে সোশিও ইকোনমিক ইস্যু দিয়া চাইল্ড ম্যাৰেজৰ ওপৰত আমি কাম কৰিছিলো যিখিনি আপোনাৰ এবান্ডেন্ট চিলড্ৰেন আছিলে যিখিনি ছোৱালীৰ মাক দেউতাক নাই কোন মাক দেউতাক পাগল হৈছে তেওঁলোকৰ ড্ৰপ আউট হৈছে চাইল্ড ম্যাৰেজ হৈ ঘূৰি আহিছে সেইখিনি ছোৱালী লৈ আমি 9টা বেটছ আমি লং টাৰ্ম ব্ৰিজ কোৰ্স দিছিলো সেইখিনি কামো আমি বহুত ভাল ৰিজাল্ট পাইছিলো ডমেষ্টিক লেবাৰসকলক লৈ আহিছিলো আমি 9টা বেটছ কৰিছিলো আৰু হেতু আমাৰ কাৰণে ডাঙৰ এচিভমেন্ট বহুত ছোৱালী মানে নন এনৰলমেন্ট নেভাৰ এনৰলমেন্ট ছোৱালীয়ে গ্ৰেজুৱেচন লৈছে মাষ্টাৰ ডিগ্ৰী লৈছে এতিয়া হেতু আমাৰ কাৰণে এটা বহুত ভাল কাম বুলি ভাবিছো আৰু আমি এইখিনি ইস্যু কৰি থাকোঁতে আমি এটা বস্তু উপলব্ধি হৈছিলে যে মহিলাসকলৰ বা ছোৱালীসকলৰ যেটো নিৰ্যাতন হৈছিলে মানে ইকোনমিক যেটো পভাৰ্টি আছিলে যে মানে সুযোগটো হেতুতে লয় যেতিয়া পইচা বিচাৰি কাৰোবাৰ ওচৰলৈ যায় তেতিয়াই সুযোগটো লয় গতিকে সকলো ক্ষেত্ৰতে ঘৰতে হওক বেলেগতে হওক যে যদি পঢ়াৰ কাৰণে পইচা নাই তেতিয়াহ'লে তাই সোনকালে বিয়া দি দিব লাগে বিয়া দি দিলে সমস্যাটো শেষ যে বিভিন্ন ধৰণৰ হয় এইখিনি মই নকওঁ বিভিন্ন ধৰণৰ আলোচনা হৈ আছে আমি তেতিয়া ভাবিছিলো ইকোনমিক আমি তেতিয়া আমি ভাবিলো যে আমি ইকোনমিক এম্পাৱাৰমেণ্টৰ কাৰণে কি ধৰণৰ কৰিব পাৰোঁ আমি দুটা ব্লকৰে ইয়াতে প্ৰেজেণ্ট আছে আমি 2014 চনত আমি উইভিং চেণ্টাৰৰ কাৰণে আমি কাম কৰিছিলোঁ এইটো আমাৰ 2011 চনত গোৱালপাৰাত এটা এথেনিক ক্লাছ হৈছিলে গোষ্ঠী সংঘৰ্ষ হৈছিলে গোষ্ঠী সংঘৰ্ষৰ কাৰণে আমাৰ ইকো বুলি এটা অৰ্গেনাইজেশ্যন দিল্লী বেছ অৰ্গেনাইজেশ্যনে তেওঁলোকে পিচ বিল্ডিঙৰ কাৰণে আমাৰ অনলি ইয়ান ছাপোৰ্ট কৰিছিলে সূতা ছাপোৰ্ট কৰিছিলে আৰু আমি 500 শিপিনীয়ে সেই সূতাখিনি বৈ আমি তাৰ পৰা কাপোৰ বিক্ৰী কৰি ইনকাম কৰি আমি উইভিং সেট বনাইছো জেকাৰ ঢাল আমি কিনিছো আৰু বাকি যিখিনি বানস দিয়া ইত্যাদি কামখিনি কৰি আমি এতিয়া কন্টিনিউয়াছলি প্ৰগ্ৰামটো কৰি আছো কৰোনাৰ সময়ত আমি অকমান ডিফিকাল্ট হৈছে কিন্তু এতিয়া আমি কৰিবৰ কাৰণে চেষ্টা কৰি আছো কিন্তু আমাৰ চ্যালেঞ্জ বহুত আছে যে আমাৰ যেটো মাৰ্কেটৰ কথাটো আমাৰ ভালকে প্ৰপাৰ লিংকেজ নহলে আমি প্ৰডাকশন কৰাটো কেতিয়া উচিত নহয় কাৰণ আমি মাৰ্কেটটো আগতে কৰিব লাগিব তাৰ পিছত আমাৰ প্ৰডাকশন যদি প্ৰডাকশন কৰাৰ পিছত যদি এটো বহি থাকে তেতিয়াহলে আমাৰ যেটো উদ্যোগ হেতু কেতিয়াও ৰানিং নহয় গতিকে আমি কৰোনাৰ সময়টো কোভিডৰ সময়ত আমি সেইখিনি সিচুৱেচনৰ সন্মুখীন হলো আৰু এটা প্ৰবলেম হৈছে আমাৰ যেটো গোৱালপাৰাৰ যিসকল শিপিনী সাংঘাতিক দক্ষ আমাৰ তিনিগৰাকী বাইদেউ যে বহি আছে তেখেতসকলে কি নেজানে হালত কি নবনাব যি দিয়ে তাকে বনাব এই আমাৰ জুৰাই বাইদেউ আছে 4 বাতি বৰ 8 বাতি বৰ তুলি লৈ বিভিন্ন ধৰণৰ কাপোৰ বনাব জানে কিন্তু সেই ধৰণৰ মাৰ্কেটিং লিংকেজ আমাৰ এটো হোৱা নাই আৰু এটা চ্যালেঞ্জ হৈছে কি আমাৰ যিখিনি বজাৰত মানে বাহিৰৰ পৰা কম মূল্যত আমি যিখন কাপোৰ বনালে 400 টকাত বিক্ৰী কৰিব পাৰো সেইখন কাপোৰ বজাৰত মিলত মানে বনোৱা কাপোৰ ইয়াত উলিয়াই দিছে সেইখন 150 টকাতে পায় গতিকে আমাৰ কাপোৰ 400 টকা দি কেতিয়াও নিকিনে কাৰণ 150 টকা কাপোৰখনে কিনিব গতিকে আমাৰ যদি আমাৰ অসমৰ ধৰক শিপিনীসকলৰ যদি সাস্টেইনেবল ডেভেলপমেন্টৰ কাৰণে ভাবিব পাৰো আমাৰ ল'ৰা-ছোৱালীক যদি ইকোনমিক এম্পাৱাৰমেন্টৰ কাৰণে আমাৰ যদি উইভিংটো যদি আমি এটা প্ৰফেশন হিচাপে ল'ব খোজো তেতিয়াহ'লে আমাৰ মাজত যিখিনি বেৰিয়াৰ আছে আমাৰ ভিতৰত যিখিনি লেকিং আছে হেতু নিশ্চয় ভালকে ষ্ট্ৰং ষ্টেপ ললেহে উইভাৰ্ছসকলে উপনীত হ'ব আৰু যেতিয়ালৈকে মানুহে যে তাৰ পৰা এটা ফিউচাৰ নেদেখিব যে ভৱিষ্যত নেদেখিব তেতিয়ালৈকে সেই কামটো তেখেতসকলে কৰিবলৈ কেতিয়াও আগবাঢ়ি নাযায় আমি এটা ভৱিষ্যত দেখাব লাগিব যে এইটো কাম কৰিলে আপুনি আপোনাৰ লাইভলিহুড আৰামছে হ'ব আপুনি কৰিব পাৰিব গতিকে হেতু মই ৰিকুৱেষ্ট কৰিছো আজি যেহেতু এটা ভাল প্লেটফৰ্ম হৈছে এইখিনি আমাৰ কৰাটো খুবেই প্ৰয়োজন তেতিয়া আমাৰ যিখিনি দক্ষ শিপিনী আছে যেটো ট্ৰেডিশন হয় গোৱালপাৰা জিলাৰ কথাই ক'লো মই গোটেই অসমৰ মহিলাই শিপিনী হয় কিন্তু গোৱালপাৰা জিলা স্পেচিয়ালি মই ক'লো যে মানে ক্লাছ 2 মানে 3-4 পৰা কাপোৰবোৰ আৰম্ভ কৰে কিন্তু লাষ্টত গৈ তেওঁলোকে প্ৰফেশনটো নলয়গে বেলেগ ফালে গুচি যায় গতিকে হেতু এটা ডাঙৰ মেজৰ প্ৰবলেম আৰু আমি এটা কাম কৰিলো 2017 চনত আমি প্ৰায় 2013তে আমি এগ্ৰিকালচাৰৰ পৰা এটা সৰু স্প্ৰেছ গ্ৰাইণ্ডিং মেচিন পাইছিলো আৰু হেতুক লৈ আমি হালধি ব্যৱসায় আৰম্ভ কৰিলো আমি এটো 2014 পৰা আমি ৰানিং কৰিছিলো আৰু 2017ত আমাৰ ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী আমি আৰম্ভ কৰিলো আমি 700 ফাৰ্মাৰ্ছক লৈ আমি এটো ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানীটো আৰম্ভ কৰিছো আৰু এতিয়া আমি 2020ত আমি হেতু কোম্পানী এক্টত আমি পঞ্জীয়ন কৰিছো গুজৰাট সমৃদ্ধি অৰ্গেনিক প্ৰডিউচাৰ কোম্পানী লিমিটেড নামেৰে আৰু ইয়াৰ আমাৰ লগটো হৈছে উৰাল
আৰু নামটো হৈছে সমৃদ্ধি অৰ্গেনিক প্ৰডিউচাৰ কোম্পানী। আমি 2020 আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা এটা ফাণ্ড পাইছোঁ, যিটো স্ফূৰ্তি আণ্ডাৰত যিটো ট্ৰেডিশ্যনেল ইণ্ডাষ্ট্ৰীৰ কাৰণে। তাতে আমাৰ দিছে 1,17 লাখ আমি অলৰেডি ফাণ্ড গভৰ্ণমেণ্টৰ পৰা পাইছোঁ, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা। অলৰেডি আমি CFC কনষ্ট্ৰাকশ্যন কৰি আছোঁ আমাৰ নিজৰ মাটিত, আমাৰ যিটো ফেডাৰেশ্যনৰ নিজৰ মাটি আছে, নিজৰ মাটিত আমি কনষ্ট্ৰাকশ্যন কৰিছোঁ। আৰু আমি 53 লাখৰ আমি মেচিনেৰী অলৰেডি আমি পাইছোঁ। এইখিনি আমাৰ অলৰেডি মেচিনেৰী আহি পাইছে, ইনষ্টল হোৱা নাই অলৰেডি। ইতিমধ্যে আমাৰ যিটো CFC হয় ফাংচন এতিয়ালৈকে হোৱা নাই, কিছু কাম আমাৰ বাকী আছে। আমি আশা ৰাখিছোঁ কামিং 2-1 মাহৰ ভিতৰত আমাৰ কোম্পানীটো আমাৰ ফাংচনেল হ'ব। আমাৰ এতিয়া ফাৰ্মাৰসকলে আগতে কেৱল হালধি 1 লাইন কৰিছিলে নিজে খাবৰ কাৰণে, কাৰণ এতিয়া গাঁৱত যিখিনি ৱেষ্টলেণ্ড আছে তেওঁলোকে সেইখিনি হালধি কৰিছে আৰু তেওঁলোকে গ্ৰুপ হৈ কৰিছে 5 বিঘা 10 বিঘা যেনেকুৱা আছে। এতিয়া আমি প্ৰায় 1050 বিঘা মাটিত আমি হালধি লগাইছোঁ। আমি এইবাৰ আৰু ভাবিছোঁ যে আমি গ্ৰেজুৱেলি আমি ব্লেক পেপাৰ, জিঞ্জাৰ আৰু চিলি আৰু এনেকুৱা ধৰণৰ ব্যৱসায় আমি ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ, লগত সংযোগ কৰিম। আৰু আমি সেইটোৱে কথা, আমি কোম্পানীটো কৰাৰ আগতে আমি মাৰ্কেটিং লিংকেজটো আমাক ভাল ধৰণে লাগিব আৰু যিখিনি উচিত দামখিনি আমি পাব লাগিব, তেতিয়াহে আমাৰ বেনিফিটেড হ'ব। কিন্তু আমাৰ এটা ভাল লাগিছে, আমাৰ মহিলাসকলে ওলাই আহিছে, আগ্ৰহেৰে লৈছে অনুষ্ঠানটো আৰু তেওঁলোকৰ পূৰ্বৰ যিটো ধাৰণা আছে সেইটো সলনি হৈছে। আৰু আমাৰ অনুষ্ঠানটো কোনো মেল পাৰ্চন নাই, অনলি ফিমেল পাৰ্চন, 700 মহিলা, কোনো মেলৰ তাতে হেৰি নাই। এতিয়া আমি এইখিনি কৰি আছোঁ আৰু এইখিনিৰ কাৰণে আমাৰ এতিয়া চেলেঞ্জখিনি আমি যদি পূৰাব পাৰোঁ তেতিয়াহ'লে আমাৰ নিশ্চয় এতিয়া ৱৰ্কিং কেপিটেলৰ আমাৰ অসুবিধা আছে। আমি হালধি কৰিব হ'লে ভালকৈ আমি মাটিটো আগতে চহাব লাগিব, সেইখিনিৰ কাৰণে আমাৰ যথেষ্ট পইচাৰ দৰকাৰ হয়। আৰু ইয়াৰ লগতে আপোনাৰ যিখিনি ভাল বীজ, যদি বীজটো যদি ভাল নহয় তেতিয়াহ'লে তাৰ যিটো কাৰ্কুমিন বুলি যিটো বস্তু আছে সেই বস্তুটো যদি ভালকৈ হয় তেতিয়াহে আমি হালধিটোৰ দাম মাৰ্কেটত বেছিকৈ পায়। গতিকে সেই বীজটো আমি ভাল বীজটো কিনিবৰ কাৰণে আমাক ফাইনেন্সৰ বহুত দৰকাৰ হয়। গতিকে এই ধৰণৰ কথাখিনি আমাৰ লগত জড়িত হৈ আছে আৰু এইখিনি আমি কৰিলোঁ, আপোনালোকক এইখিনি আমি অৱগত কৰিলোঁ গৌৰৱেৰে আৰু আমি কৰি আছোঁ বুলি ভাবিছোঁ। আমি আপোনালোককো অনুৰোধ জনাইছোঁ, উইদাউট ইকনমিক এম্পাৱাৰমেণ্ট আমাৰ কেতিয়াও এম্পাৱাৰমেণ্ট ফুলফিল নহয়। আমি কিবা ধৰণে আমি এক্সপ্লইট হ'মেই, কোনোবাই আমাক সেইটো কৰিবই। আমি সেইকাৰণে কাম কৰিবলৈ ওলাই আহিব লাগে। আৰু মই ভাবোঁ মহিলাৰ ক্ষেত্ৰত এগৰাকী শিশু লালন পালন কৰিবলৈ 6 মাহে তেওঁ মানে শিশুটোৰ লগত লাগি থাকিব লাগে। তাৰ পাছৰখিনি সময়ত তেওঁ আৰামছে ওলাই আহিব পাৰে, কাম কৰিব পাৰে। কেৱল আমি মানসিকতা সলনি কৰিব লাগিব। SRLMে যিখিনি ষ্টেপ লৈছে বৰ সুন্দৰ ষ্টেপ লৈছে, কিন্তু মানে পদক্ষেপখিনি ল'লে নহ'ব, পদক্ষেপখিনি আগুৱাই লৈ যাব লাগিব। আৰু দ্বিতীয় কথা, মানুহৰ চিন্তাধাৰাটো সলনি কৰিবৰ কাৰণে আমি কণ্টিনিউৱাছ এফৰ্টটো লাগিব। আমি একবাৰ দুবাৰ ক'লে নহ'ব। আৰু কিছুমান ক্ষেত্ৰত মন আছে কিন্তু তেওঁ ডিফিকাল্ট মানে অসুবিধা পায়। এতিয়া আমি কাম কৰি দেখিছোঁ যে যদি লিখা লিখি হয় তো যাব নোৱাৰা। আজি জোৰাই বাইদেৱে মোক কৈছে যে ব'লক আজি তালৈকে যাওঁ, কৈছে বাইদেউ যদি লিখিব দিয়ে মোৰতো বৰ অসুবিধা হ'ব। মই কৈছোঁ লিখা লিখি একো কাম নাই, খালি আপুনি ব'লক। কাৰণ সেই তেনেকুৱা কিছুমান ডিফিকাল্ট চিটুৱেশ্যনত আমি নিশ্চয় সহায় কৰিব লাগিব, তেতিয়া আমাৰ মহিলাসকল আহিব। আৰু সমাজখন হৈছে এটা পক্ষী, এটা পক্ষীৰ যদি দুটা ডেউকা যদি ভাল হৈ নাথাকে তেতিয়াহ'লে পক্ষীটো কেতিয়াও উৰিব নোৱাৰে। সমাজখনতো পুৰুষ আৰু প্ৰকৃতি এটা পক্ষীৰ দৰে। গতিকে পুৰুষ প্ৰকৃতি সমান যেতিয়া বেলেঞ্চ যেতিয়া হ'ব তেতিয়াহে আমাৰ সমাজখন সঁচা অৰ্থত আগুৱাই যাব। আৰু এইখন সমাজ গঢ়িবৰ কাৰণে আমি সকলোৱে হাত একেলগে লগাব লাগিব, একেলগে আগুৱাই যাব লাগিব। আৰু তাতে মই আৰু এটা ভাবোঁ যে মহিলাসকলৰ গুৰু দায়িত্ব, মহিলাসকল হৈছে জন্মদাত্ৰী। গতিকে সেইকাৰণে মহিলাসকলৰ কাৰণে স্পেচিয়েলি আমি বহুতখিনি কৰাটো খুবেই দৰকাৰ আছে। আৰু মহিলাসকলক আমি এৰি দিলে নহ'ব, তেওঁলোকক উলিয়াই আনিব লাগিব। গতিকে মই এইখিনি কথা ক'লোঁ আৰু মোক এইখিনি সময় 10 মিনিটতকৈ সময় বেছি হৈ গ'ল নেকি বাইদেউ? গতিকে 10 মিনিটতকৈ মই বেছিয়ে ক'লোঁ। গতিকে মই মোক এইখিনি সুযোগ দিয়াৰ কাৰণে মই আপোনালোকৰ ওচৰত বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু আজি অনুষ্ঠানটোৰ জৰিয়তে যাতে আমাৰ এইটো লক্ষ্য উদ্দেশ্যলৈ আগবাঢ়িছে এইটো যাতে সফল হয় তাৰে কামনা কৰি মোৰ চমু বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। ক্ষমা কৰিবা বাইদেউ, আমি বেছি সময় মানে আমাৰ সময়টো যিহেতু কম থাকে কাকো দিব পৰা নাই, কিন্তু ধন্যবাদ থাকিল ফেডাৰেশ্যনৰ প্ৰত্যেকগৰাকী সদস্যলৈকে আৰু আমাৰ অলেখ শুভকামনা থাকিল। আৰু এইটো এটা খুব গুড কেছ ষ্টাডি। আমি আমাৰ এজ এ পাৰ্টিচিপেণ্ট আমাৰ কাৰণে এইটো এটা খুব ধুনীয়া কেছ ষ্টাডিজ। গতিকে আমি ইয়াৰ বিষয়ে আৰু পিছলৈ চাম। এই মুহূৰ্তত আমাৰ মাজত উপস্থিত আছে ভইচেছ ফ্ৰম দ্য গ্ৰাউণ্ডৰ ছেকেণ্ড হেৰিটোৰ কাৰণে আমৰাপাৰী, আৰু আমৰাপাৰীৰ পৰা আহিছে নিশা বৰা।
তো তেখেতে আমাক আমৰাপাৰীৰ কথাখিনি ক'ব আৰু তেওঁৰো সময় সেই 10 মিনিটে Good afternoon, everyone. Good afternoon, everyone. So, my Amrapari, what Amrapari is all about. মই shortly আপোনালোকক ক'ব বিচাৰিম মই slides কিটা just explain কৰি দিম so আমৰাপাৰী এটা women গ্ৰুপৰ collective হয় য'ত আমি বৰপেটা ডিষ্ট্ৰিক্টৰ চৰ অঞ্চলৰ মহিলাসকলক এটা source of livelihood provide কৰোঁ by modernizing the age-old tradition of kantha stitch বহুতে চাগে গম নাপায় হেতুৰ কথা বাট বহুতে চাগে শুনিছে কান্থা ষ্টিচটো আমি এটা কমাৰ্শিয়াল প্লেটফৰ্মত আনি পেলাই হেতু এটা প্ৰফেশন হিচাপে বনাই মহিলাসকল ট্ৰেইন কৰিছো সো আমাৰ এটো প্লেটফৰ্মটো ষ্টাৰ্ট হৈছিলে ইন 2020 যেতিয়া আমাৰ যিগৰাকী ফাউণ্ডাৰ হয় মঞ্জুৱাৰা মুল্লা তেখেত অলৰেডি এগৰাকী women rights activist asile aru community worker asile bahut agor pore borpeta district tekhete kaam kori asile so jetia 2020 bahut eta massive flood attack korisile bahut oncholot ohomor to tetia meme borpetar ji blak sor onchol ase tate hiator condition bahut beya asile to meme hiatok flood relief dibo karne goisile যেতিয়া মেমে হিহঁতক ৰিলিফ দিবৰ কাৰণে গ'ল তেতিয়া মহিলাসকলে মেমক কৈছিলে যে আমি এই টেম্পৰেৰী ৰিলিফটো দি কি কৰিম তাতকে আপুনি আমাক এটা পাৰ্মানেণ্ট সলিউশ্যন দিয়ক যিটো থ্ৰুৱেদি আমি ইনকামো কৰিব পাৰিলোঁ আৰু আমি আমাৰ ফেমিলিটোৰ কেয়াৰ কৰিব পাৰিলোঁ So ma'am, then she came back home and then she thought that what she can do regarding the situation. Tarbisot tekhete ki korile nijor ghorote ekhon purana bedsheet uliai pilai tekhete tate stitch koribo start korile. Tarbisot after some time she noticed that a beautiful design came out of that stitching and tetia hey idea to strike korile tekhetor mindot that this can become a profession. So tekhete ki korile first investment to tekhetor falor pora of rupees 15,000 তো তেখেতে কিছুমান ৰ মেটেৰিয়েলছ আৰু কিছুমান ট্ৰেইনিং মেটেৰিয়েলছ কিনি পেলাই ফিল্ডলৈ লৈ গ'ল তাৰপিছত women ষ্টাৰ্টিঙত আমাৰ only 8 to 10 women আছিলে সিহঁতক কালেক্ট কৰিলে তাৰপিছত তেখেতসকলক সেই ট্ৰেইনিংটো মেমে দিলে মঞ্জুৱাৰা মেমে তাৰপিছত সেই তেনেকৈ আমৰাপাৰীটো জন্ম হ'ল তাৰপিছত আমৰাপাৰীটো যিহেতু মই আপোনালোকক ক'লোৱে আমি আমৰাপাৰীটো ক্ৰিয়েট কৰিছিলোঁ তাতে আমি চৰ অঞ্চলৰ মহিলাসকলক এটা লাইভলিহুড প্ৰভাইড কৰিব পাৰোঁ যেনেধৰণে আমি কাম কৰি গৈ আছিলোঁ মহিলাসকলৰ লগত লাহে লাহে আমি গম পাই গৈ আছিলোঁ যে সিহঁতৰ অকল ফাইনেন্সিয়েল প্ৰব্লেমেই নাছিলে সিহঁতৰ লাইফত আৰু বহুত ধৰণৰ প্ৰব্লেম চলি আছিলে যিটো আমি পাছত লাহে লাহে গম পালোঁ চ' আফটাৰ ফ্লাড ডিৰেক্টলি ষ্টাৰ্ট হৈ গ'ল COVID-19 পেণ্ডেমিক যিটো কাৰণে সিহঁতৰ যিবিলাক ফাইনেন্সিয়েলৰ লগতে যিবিলাক আৰু ঘৰুৱা ডমেষ্টিক প্ৰব্লেমছ আছিলে সেইবোৰ আৰম্ভ হৈ গ'ল যেনেকৈ আমি ভিডিঅ'টো চালোঁ ধ্ৰুৱ ছাৰে প্লে কৰা যে হাজবেণ্ডজনে কয় যে এনেই পইচাৰ প্ৰব্লেম হৈ আছে তাৰোপৰি ৱাইফক সেইটো কাৰণে মাৰধৰ কৰে চ' আমি সেইবোৰ লাইভ এক্সাম্পল দেখা পাইছোঁ ফিল্ডত যে পেণ্ডেমিকৰ টাইমত যেতিয়া মানে ফাইনেন্সিয়েল ক্ৰাইচিছ হৈ আছিলে ঘৰত পইচা নাই খোৱা বস্তু আনিবলৈ খোৱা বস্তু মানে লাইক দ্য বেচিক প্ৰায়ৰিটিজ অফ লাইফৰ কাৰণেও মানে সিহঁতৰ তাত পইচা নাছিলে তো তেতিয়া মানে সেইবোৰ ফ্ৰাষ্ট্ৰেশ্যন ওলাই ৱাইফৰ ওপৰত তো ডমেষ্টিক ভাইলেঞ্চ বহুত বাঢ়ি গৈছিলে তো আমি ভাবিলোঁ যে থ্ৰু ইকনমিক ইণ্ডিপেণ্ডেঞ্চ এজ আমি বহুত আগৰ পৰা ডিছকাছ কৰিছোঁ ডেট ইকনমিক ইণ্ডিপেণ্ডেঞ্চ কেন ৰিডিউচ ডমেষ্টিক ভাইলেঞ্চ টু ছাম এক্সটেণ্ট তো আমি সেইটো লাইভ উইটনেছ কৰি আছোঁ যে women সকলে যিসকল মহিলাই আমৰাপাৰীত জইন হৈছে তো সিহঁতৰ লাইফৰ পৰা ডমেষ্টিক ভাইলেঞ্চ ছাম ৱাট ডিক্ৰিজ হৈ গৈছে আৰু ডমেষ্টিক ভাইলেঞ্চৰ লগতে আমি আৰু এটা আমি সেল্ফ ৰিলায়েন্স সেল্ফ ডিটাৰমিনেশ্যন প্ৰমোট কৰি আছোঁ আৰু এটা প্লেটফৰ্ম দিছোঁ সিহঁতৰ স্কিলছ আৰু টেলেণ্টছবোৰ শ্ব'কেছ কৰিবৰ কাৰণে চ' আমি আমাৰ এনুৱেল ডে চেলিব্ৰেট কৰোঁ এভৰি ইয়েৰ আমৰাপাৰী অকল 2 years হৈছে তো আমি এভৰি ইয়েৰ আমাৰ women's ডে চেলিব্ৰেট কৰোঁ আৰু তাত আমি তেখেতসকলৰ এনেইতো সিহঁতৰ ষ্টিচিং টেলেণ্টটোৱে দেখা পাওঁ বাট সেই এনুৱেল ডেৰ দিনা আমি সিহঁতৰ আৰু নতুন নতুন টেলেণ্টছ ওলাই আহে লাইক এইবাৰ যিটো আমাৰ আছিলে এনুৱেল ডে তেতিয়া সিহঁতি ডান্স কৰিছিলে এক্টিং কৰিছিলে কিছুমানে গান নিজে লিখি আনি পেলাই গাইছিলে চ' আমি সেইবোৰ টেলেণ্টছো সিহঁতৰ দেখা পালোঁ
তাৰপিছত ৱমেনখিনি কেনেকৈ কালেক্ট কৰা হৈছিলে চ' ফাৰ্ষ্টতে যেনেকৈ মই ক'লোঁ যে 8 to 10 ৱমেনক মেমে গৈ পেলাই ট্ৰেইনিং দিয়ালে তাৰপিছত যেতিয়া সেই 8 to 10 ৱমেনে কাম কৰি পেলাই ইনকাম কৰিবলৈ ষ্টাৰ্ট কৰিলে আৰু সিহঁতৰ লাইফৰ পৰা বাকী যিখিনি ডমেষ্টিক প্ৰব্লেমছ আছিলে সেইখিনি ৰিডিউচ হ'বলৈ ষ্টাৰ্ট কৰিলে সিহঁতৰ ষ্টৰিজবোৰ দেখি বাকী আশে পাশে যিবিলাক মহিলা আছিলে দে অলছ' গট ইনস্পায়াৰ্ড এণ্ড দে অলছ' ৱান্টেড টু জইন আমৰাপাৰী লাইক দি আদাৰ 10 চ' তেনেকৈ জইন হৈ আমি নাও উই আৰ ফেমিলি অফ 60 ৱমেন আৰ্টিষ্টেণ্টছ আৰু সেই তেতিয়া যিহেতু পেণ্ডেমিক চলি আছিলে চ' আমি অলপ তেতিয়া আমৰাপাৰীটো বাডিং হ'বলৈ ষ্টাৰ্ট কৰিছিলে অলপ মানে ৰেকগনিশ্যন পাবলৈ ষ্টাৰ্ট কৰিছিলে থ্ৰু ছ'চিয়েল মিডিয়া পেজেছ এণ্ড অল চ' আমি তেতিয়া মাস্কৰ অৰ্ডাৰ পাইছিলোঁ যিহেতু COVID-19 পেণ্ডেমিকৰ টাইম হয় তো আমি 12,000 মাস্কৰ অৰ্ডাৰ পাইছিলোঁ বাট যিসকল মহিলা ফিল্ডত আছিলে তেখেতসকলে মেচিনাৰী কাম নাজানিছিলে অকল হাতৰ চিলাইটো জানিছিলে তো এতিয়া মেচিনাৰী কাম কৰিবৰ কাৰণে মেচিন চিলাব পৰা মহিলা লাগে তো মেমে কি কৰিলে আমাৰ বৰপেটা টাউনত আহি পেলাই মেমৰ দুগৰাকী চিনাকি মহিলা আছিলে যোনে মেচিন চলাব জানে তেখেতসকলক মাতিলে আৰু তাৰপিছত তেখেতসকলৰ লিংকৰ থ্ৰুৱেদি আৰু মহিলা এনেকৈ মানে মেচিন চলাব পৰা আৰু জইন আৰু মানে চেইন ছিষ্টেমত আনিলে তো এনেকৈ আনি আমি নাও উই আৰ আ গ্ৰুপ অফ 60 women and counting so some of the products and these are some of the products and services you can have a look so the services that we provide are like we modernize the century old tradition of quilting and design which is we feel that is a great example of self reliant India ami products bur amar yate banao aru yate mane all total local products আমি just raw materials to have বাহিৰৰ পৰা কিনি আনো বাট আমি এতিয়া মানে এটা প্ল্যান কৰিছোঁ যে যদি আমি ৰ কাপোৰটো যদিও নিজে উইভ কৰিব পাৰোঁ মানে আমাৰ তাত তেতিয়া বস্তুটো পুৰা লোকেল হৈ যাব আমাৰ তাত মেন পাৱাৰ আছে আইডিয়া আছে জাষ্ট লিটল বিট ফাণ্ড আৰু ট্ৰেইনিঙৰ আমাৰ দৰকাৰ হয় চ' আমি যদি উইভিং কৰি পেলাই নিজেই তাতে ডিজাইন কৰি ষ্টিচ কৰিব পাৰোঁ দেন দ্য প্ৰডাক্ট উইল বি আ কমপ্লিটলি লোকেল প্ৰডাক্ট এণ্ড উইচ কেন বি এ গ্ৰেট এক্সাম্পল অফ আত্মনিৰ্ভৰ ভাৰত এজ প্ৰমোটেড বাই আৱাৰ প্ৰাইম মিনিষ্টাৰ and we also represent the rich Assam Bengal cultural tradition and our products are totally perishable, authentic, long lasting and eco-friendly. We also commit to empower communities by focusing on the nurturing factor and by mentioning nurturing factor ei karone goisu because we feel that eta child grow koribo karone mother or bahut major role thake no doubt father o participate kore but mak gorakir nurturing but mak gorakir like when a child grows up the child learns mostly by observing aru most importantly basically maakei thake logot childor logot to makok sai he child to grow kore so we feel that to build a better future and a better generation tomorrow we need to focus on the main nurturing factors today that is the mothers then only we can grow a better society and a better generation for tomorrow তো আমাৰ বিজনেছ মডেলছটো এনেকুৱা হয় ফাৰ্ষ্টতে আমি কমিউনিটিত মবিলাইজেশ্যন কৰোঁ লাইক কি ৰিচোৰ্চেছ আছে সিহঁতৰ কি স্কিলছ আছে সেইবোৰ মবিলাইজ কৰোঁ দেন একৰ্ডিংলি সিহঁতক ট্ৰেইন কৰোঁ লাইক অন ডিজাইনছ ষ্টিচিং এণ্ড আদাৰ ষ্টাফছ দেন আমি ৰ মেটেৰিয়েলছ আনো তাতে আমাৰ অফিচ আছে আমাৰ বৰপেটা টাউনত তাতে আমি সেই ৰ মেটেৰিয়েলছখিনি ডিজাইন কৰোঁ তাৰপিছত সেই বস্তুখিনি আমি ফিল্ডলৈ পঠাওঁ সিহঁতি তাতে সিহঁতৰ টেলেণ্ট স্কিলছৰ থ্ৰুৱেদি তাতে ষ্টিচিং কৰে অন ভেৰিয়াছ ডিজাইনছ তাৰপিছত আমি সেইখিনি মাৰ্কেটত চেল কৰোঁ এণ্ড দেন উই শ্বেয়াৰ দ্য ৰেভিনিউ উইথ দ্য আৰ্টিচেণ্টছ আৰু আমাৰ যিটো অৰ্গেনাইজেশ্যনটো যেতিয়া ষ্টাৰ্ট হৈছিলে মই যেতিয়া ক'লোঁ যে মেমৰ পাৰ্চনেল ইনভেষ্টমেণ্ট আছিলে তাৰপিছত আমাৰ বেলেগ আৰু ইনভেষ্টমেণ্ট ছেক্টৰছৰ পৰা ইনভেষ্টমেণ্ট পাইছিলোঁ আমি ইণ্ডিভিজুৱেলছে ইনভেষ্ট কৰিছিলে ক্ৰাউড ফাণ্ডিং কৰিছিলোঁ আমি এটা ছ'চিয়েল অকশ্যনো কৰিছিলোঁ আমি যিহেতু কাঠা বনাওঁ উইচ ইজ কল AC ব্লেংকেট অৰ ইট ইজ অলছ' ইউজ এজ এ বেডশ্বীট আমাৰ যিখন ফাৰ্ষ্ট কাঠা আছিলে সেইখন আমি অকশ্যনত দিছিলোঁ আৰু সেইখন আমি চেল কৰিছিলোঁ 45,000ত so thank you so আমি বেলেগ এক্সিবিশ্যনছতো পাৰ্টিচিপেট কৰোঁ আমাৰ অনলাইন ৱেবছাইট আছে উইচ ইজ অন ৱৰ্কিং আৰু আমাৰ ছ'চিয়েল মিডিয়া ছাইটছ আছে চ' আমি থ্ৰু দ'জ ছাইটছ আমি চেল কৰোঁ উই হেভ আৰ প্ৰডাক্টছ ইন এমেজন ফ্লিপকাৰ্ট অলছ'
So our market opportunities, as I have said, online and offline platforms, social media sites, exhibitions. Currently we are, and we also export products out of India. We have the permission of exporting products out of India. So our products US aru Netherlands leke goi paise. Ami US to sell korisu aru Netherlands to sell korisu. So we feel very proud of that. Eta Sor Oncolor jagar pora products goi pela US paise ge. So hetu mane amar karone bahut proud moment hoy. So currently we are focused on marketing, finance and skill development and innovation. Marketing janeke Mamoni Baide already college amar products bur jodi 400 taka hoy manu bilake jodi ami exhibition jao tete manu bilake koy je etu to online dot iman damot pai jam, but they don't realize the authenticity that we have in our product. Online on jitu pabo no doubt pai jabo online, but amar jitu bonwa hoy ate jitu authenticity honti pabo maybe online market na pabo pare. Brand like honti amar bostu jodi bahut dam pai ja ko manu bilake koy je etu price to branded bostu pai, but you should also think about the background, back story of the products no kune banai ase keneke banai ase her situation ki. So hebur I think they should think, and we also have some finance problem like janeke moi tia kolu je amai bostu products bur jodi ami weave kori pela nije banabo paru te amar karone beshi bhal hoy, totally local hoy jay. To for that weaving stuff we need fund, training and skill development and innovation. So amar jibur trainings hoy thake amar artisans khining hebur at and till now initial stage at amar jigor ke founder director hoy dekhete di ase, but amar aru training or dorkar hoy, professional training or dorkar hoy. To hebur challenge ami face kori asu. A little bit of lack of recognition, like we have only worked for like Amrapari has become only 2 years. To hedu karone okoman amar no doubt our products have reached US and Netherlands, but tathapi amar olop recognition or lack hoy ase. So we feel these are some of our challenges that we are facing. The social impact we had is we are empowering communities, and by communities here I mean the women community who is considered a vulnerable sections of the society, but I feel that we are not. So we are empowering the women community to come out of their houses to show what they can do. Like after women coming to Amrapari, we have noticed that agote jijon men purukhe ghorar kam koribole hiotor like without any offense ego hurt hoisile ba mon nokorisile je moi kyo ghorar kam korim, but etia jetipura mohila bilake amar mohila hokole amar tat kam koribole start korisile ketiaba hiotor time na thake ghorar kam koribole, tetia ami dekhisu je purukhe bhat banai ghor safa kore, বাচ্চা ক্যারি কৰি থাকে, এফালে মহিলাই কাম কৰি থাকে, পিছফালে পুৰুষ কৰাকে বাচ্চাটো ক্যাৰি কৰি থাকে. তো এইবিলাক দেখি আমাৰ মানে উই ফিল দ্যাট somewhere we are successful. So বহুত ভাল লাগে এইবোৰ দেখি. এণ্ড ইৰেডিকেশ্যন অফ চাইল্ড মেৰিজ. চ' আগতে সেইটো জেগাত যোনটো অঞ্চলত আমি কাম কৰি আছোঁ ৰূপাকুচি বুলি বৰপেটাত, ফাৰ্ষ্ট আমি ষ্টাৰ্ট কৰিছিলোঁ. নাও উই আৰ স্প্ৰেড এৰাউণ্ড অল অফ দ্য এৰিয়াজ অফ বৰপেটা. চ' তাতে সৰু সৰু ছোৱালীবিলাকক বিয়া দি দিয়া যায়, লাইক 14-15 ইয়াৰ্ছতে সিহঁতৰ বিয়া হৈ যায়. মানে আমাৰ মেমে এটা ইনিচিয়েটিভ ল'লে যে এৱেৰ কিমান কৰিব, ছোৱালীবিলাকৰ বিয়া হ'ব ইনো আগতে মানে মেক্সিমামৰ মন নাযায়, বাট পেৰেণ্টছৰ প্ৰেছাৰত বা ফেমিলিৰ প্ৰেছাৰত, ফাইনেন্সিয়েল প্ৰেছাৰত সিহঁতে পঢ়া শুনা এৰিব লাগে আৰু বিয়া হৈ যাব লাগে. তো আমাৰ মেমে এটা ইনিচিয়েটিভ ল'লে যে সিহঁতক লং লেকচাৰ দি পেলাই এৱেৰনেছটো হৈ যাব, লং লেকচাৰ দিয়াতকৈ সিহঁতক ডাইৰেক্ট একশ্যনত নমাই দিওঁ. তো মেমে কি কৰিলে, যিবিলাক সৰু সৰু ছোৱালী আছে অঞ্চলটোক সবকে গেডাৰ কৰিলে. তাৰপিছত সিহঁতক ক'লে যে তোমালোকে য'ত গম পোৱা বা দেখা পোৱা যে সৰু ছোৱালীৰ বিয়া হৈ আছে, তোমালোকে গোটেইখিনি লগ হৈ পেলাই ডিৰেক্টলি সেই তাত যাবা, সেইটো জেগাত যাবা আৰু সেই বিয়াখন ইমিডিয়েটলি ৰখাই দিবা. যদি সিহঁতে তোমালোকৰ কথা নামানে তেতিয়া দেন ইউ ইনফৰ্ম মি, আৰু তাৰপিছত আই উইল টেক লিগেল একশ্যন. তো এইবোৰ হৈছে আৰু বহুত এক্সটেণ্টত চাইল্ড মেৰিজ কমি গৈছে. এতিয়া 14-15 এজত ছোৱালীবোৰ বিয়া দিয়া বন্ধ হৈছে, আৰু মাকবিলাকে মেক চিয়'ৰ কৰে যে মোৰ লগত যি হ'ল মই 12-13 বছৰ বিয়া হৈ গ'লোঁ, বাট মোৰ ছোৱালীক মই পঢ়াম, আগুৱাই লৈ যাম, আৰু যদি হাজবেণ্ডে ছাপোৰ্ট নকৰে, now she has the income to back up her determination. So she is like determined that she will make her daughter a person that she couldn't become.
So these are the changes that we have witnessed. Also, we are inspiring the underprivileged women to take a stand for themselves. Like domestic violence or kotha jodi ami kaun jihetu agote hioti hojjo kori asile hioti dekhet kokale agoteo step lobo parile hoy but mane he courage he motivation to nasile lobo karne but etia jetiar pora hioti income koribo start korile dekhet kokale eta mane like eta motivation pale eta encouragement pale je no why will we tolerate these stuffs again and again every day then tar pisot hioti tetiar pora eta stand lobole nijoke prioritize koribole hikile nijor karne stand lobole hikile nijor opinion they got a voice to put out their opinion aru jetiar pora tekhet hokale income korar start korile tekhet hokolor family hiator kotha huna jay logote value dia jay aru hetu karne to most extent domestic violence aru child marriage reduce hoy goise and this is our team we have a advisory board and our founder director Manjuara Mulla and I am the social business coordinator. We have a manager, we have a master tailor and a tailor. During flood relief in a time of pandemic, the women asked. So as I have said that Amrapari kanike Janmo hol flood relief for time on hioti amak eta permanent solution or kotha kole to ami tar pisot hiatok katha stitch or income source to provide kori Amrapari to birth hol. So these are some of the pictures of our annual day celebration and the Women's Day celebration. Okay, and this is what Amrapari is about. Thank you. Thank you. নিশা তেখেতে খুব সুন্দৰ প্ৰেজেণ্টেশ্যন দেখুৱালে আমি এটা নিশ্চয় আশা কৰিব পাৰোঁ যে এনেকুৱা ধৰণে সৰু সৰু মাইক্ৰ' লেভেলতো খুব ভাল কামটো চলি আছে বুলি আমি জানোৱেই মানে কিন্তু এম্পাৱাৰমেণ্টৰ বা ছেফটি ছিকিউৰিটি ক্ষেত্ৰতো যে তেনেকৈ কাম কৰিব পাৰি আৰু সেইটো কথা কৈছে যে যেতিয়া মহিলাগৰাকীয়ে ডিচিশ্যন মেকিংটো পাৰ্টিচিপেট কৰিব পাৰিব নিজাকে ডিচিশ্যন মেকিঙত যেতিয়া পাৰ্টিচিপেট কৰিব পাৰিব এট হাৰ হোম বা কমিউনিটি লেভেল অৰ এট ইনষ্টিটিউশ্যন তেতিয়াহে মানে এম্পাৱাৰমেণ্টটো আচলতে সঁচা অৰ্থত হ'ব কাৰণ ডিচিশ্যন মেকিঙত পাৰ্টিচিপেট কৰাটো বহুত ডাঙৰ কথা আমাৰ কিন্তু আমাৰ বহুত এনেকুৱা আছে যে সব আমাৰ এতিয়া ৰিজাৰ্ভেশ্যন আছে বা আমাৰ উইমেনৰ ৰিজাৰ্ভেশ্যন আছে বা আমাৰ এতিয়া ষ্ট্ৰেটেজি লৈছে যে আমি উইমেনক দিম পোষ্টত কিন্তু আহিলেও তেওঁলোকে ডিচিশ্যন মেকিঙত পাৰ্টিচিপেট কৰিব নোৱাৰিব পাৰে কাৰণ কিয় তেওঁলোকৰ এটিটিউডনেল যিটো চেঞ্জ ৰোলটোত যিটো চেঞ্জ সেইটো যদি নাহে তেতিয়াহ'লে নোৱাৰিব আৰু এই গোটেইখিনি যেতিয়া ইউনাইট হ'ব তেতিয়া আহিব সেইকাৰণে আমি এবাৰ মানে আমাৰ খুবেই ভাল লাগিছে যে আমি ইউনাইট হোৱাৰ কাৰণে সবেই একেলগ হোৱাৰ কাৰণে আমি চেষ্টা কৰিছোঁ আৰু অলৰেডি আমাৰ গোট আছে সেলফ হেল্প গ্ৰুপ গতিকে সেইটো কথা সেইকাৰণে আমি এতিয়া দুটা সেশন যি ইকনমিক এম্পাৱাৰমেণ্টৰ ওপৰত হ'ল গভৰ্ণমেণ্টৰ ফালৰ পৰা আমাক কেনেকুৱা স্কিম আছে এইটো বিষয়ত জনালে আৰু দুটা সেশন আমি লোকেল পুৰা এক্সপিৰিয়েঞ্চ গম পালোঁ গোৱালপাৰাৰ দুটা মহাসংঘ আৰু বৰপেটাৰ তেনেকৈ কেইখনমান ভিলেজ য'ত তেওঁলোকে ইকনমিক এম্পাৱাৰমেণ্টৰ কাৰণে কাম কৰি ছাকচেছো হৈছে এতিয়া ইয়াৰ ওপৰত যদি আপোনালোকৰ কিবা ক'ব লগা আছে 5 মিনিট অপেন সেশনৰ কাৰণে আমি ৰাখিছোঁ অপেন ডিছকাশ্যন যদি কিবা ক'ব লগা আছে আমাৰ লগত তেখেতসকল প্ৰেজেণ্টেশ্যন কৰা লোকসকল আছে কিবা ক'ব নেকি কমেণ্ট ৰিমাৰ্ক বা কিবা 5 মিনিটত নাই যদি সবে হাততালি দিওঁ তাৰপিছত লাঞ্চ ব্ৰেক হ'ব আমি বেছি সময় ব্ৰেক নলওঁ কিমান সময় লওঁ আধা ঘণ্টা ইয়াতে হ'ব বাহিৰতে লাঞ্চৰ হৈ So thank you Rubiba, thank you our respected our RP সকল আৰু লগতে আমাৰ ডেপুটি সেক্ৰেটাৰী বাইদেউ আমাৰ জয়েন্ট ডাইৰেক্টৰ বাইদেউ so আমি এতিয়া মই ভাবিছিলোঁ আপোনালোকৰ বহুত কিবা কিবি কোৱেশ্যন আহিব বুলি I was expecting but as you said ki no মানে হেৰি no comments. So, okay, yar karane no comments, but we hope when you will go back to your original station, your work station, there you will have lots of questions. I hope that. Not I, sorry, we hope that. Tat go pala jate apnal lots of question hoy regarding this. So, with that note, let's break for the lunch, and it's in my words, it's 2:10. So let's have a half an hour lunch break, and I request you to come back to the hall after half an hour. Lunch is served at the not ground floor, first floor.
Yeah, I think second floor, first floor. Yeah, lunch is served at the first floor. আপোনালোকে kindly মানে first floor লৈ নামি যাওক, তাতে lunch serve কৰা হৈছে আৰু lunch break আমি আধা ঘণ্টাৰ কাৰণে দিছোঁ। আধা ঘণ্টাৰ পিছত kindly আমি সবে ইয়াতে assemble হ'ম for our next important session. আৰু যিসকলে এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যনটো কৰা নাই মই তেওঁলোকক কাইণ্ডলি অনুৰোধ কৰিছোঁ লাঞ্চ ব্ৰেকৰ সময়তে আমাৰ ৰেজিষ্ট্ৰেশ্যন ডেস্কত যাতে ৰেজিষ্ট্ৰেশ্যনটো কৰি দিয়ে। আমাৰ ভলেণ্টিয়াৰ্ছসকল আছে, কাইণ্ডলি ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কৰি দিয়ক আৰু যাক যাক টিএ ফৰ্মছখিনি দিয়া হৈছে ফিল আপ কৰি পেলাই ৰেজিষ্ট্ৰেশ্যন ডেস্কত সংগীতা হাতত যাতে জমা দিয়ে। অহাকালিৰ ভিতৰত মানে আজি গৈছিল, আজি যদি নহয় অহাকালিৰ ভিতৰত মানে 3 কেজি আদা আৰু 3 কেজি হালধি মানে তাহাঁত লাগে। কিবা এক্সিবিশ্যন আছে, এক্সিবিশ্যনত মানে শ্ব' কৰিবৰ কাৰণে অকল মানে আজিয়ে গৈছিল। আজিতো সম্ভৱ নহয় ছাৰ, আমি মিটিঙত ফোন কৰোঁ। অহাকালিৰ ভিতৰততো আছে, আধাখিনি ক'ৰ পাম পিছত খালি মোৰ কিবাৰ পৰা পাব, ফিল্ডৰ পৰা পাব। ফিল্ডৰ মানে আমাৰ কিবাৰ পৰা ল'ব পাম। বুঢ়িয়া কিন্তু প্ৰেজেণ্টেশ্যনটো মানে ভাল লৈ ঠিকেই।
Unreasonable. It's how you have to be if you want to change things. Relentless. Tenacious. বাইদেউ বেংক ডিটেইলছখিনি লিখিলোঁ দেখোন লিখিব লাগে নেকি এক মিনিট খাই লিখি ষ্টেচন চলি থাকা এখন খাই আহোঁ আৰামছে হিৰ'ই ইয়াতে ৰাখি দিছে হা অঁ ইয়াত job like this.
না 19-20 তারিখে আমার কাম করে দিতে হবে 20 তারিখে কাম 19 তারিখে লাগাইতে লাগবে এই বাক্সা সিরানি না হলে উদালগুড়ি কোনোটা ডিস্ট্রিক্টে হইব দুইটা 10-12 দুইটা মাল লাগাইতে লাগবে আর লিংকে চলা ভেজাল না তো এক জায়গায় যাবি মানে একটা ডিস্ট্রিক্টে মানে দুইটা দুইটা লাগাইতে লাগবে বুঝছো বেশি ডিস্টেন্স না আমি কই দিছি 20 থেকে 30 কিলোমিটার ডিস্টেন্সের ভিতরে আছে তামুলপুর আছে বাক্সা আছে উদালগুড়ি আছে শিলাং আছে কোকরাঝার আছে কোকরাঝার দূরে হয়ে যাবে সামনে ঘর বাক্সায় ঘর বাক্সা সামনে ঘর তামুলপুর প্রদীপদা করবো আচ্ছা ঠিক আছে উদালগুড়ি কর তামুলপুরে কিন্তু হোটেল মোটেল নাই উদালগুড়িতে হোটেল পাই যাবি তো ঠিক আছে হইব ফাইনাল তাহলে 19 তারিখে মাল লাগাবি 20 তারিখ সকালবেলা প্রোগ্রাম ঠিক আছে 10-12 দুইটা লাগাবি হ্যাঁ ঠিক আছে হইব ফাইনাল কিন্তু Karutan, জামাই না পড়া একটা ছেলে জোগাড় করে রেডি কর কোনো একটা ডিস্ট্রিক্টে লাগাই দিবি ঠিক আছে হবে উদালগুড়ি যদি করতে যাই তো কাম কেমন হবে কোকরাঝার যেতে লাগবো না আশেপাশে বাক্সা ডিস্ট্রিক্টে করে এলো বাক্সা তো উদালগুড়ি থেকে সামনে বুঝছো বাক্সা তো উদালগুড়ি থেকে সামনে এই গোরেশ্বর গেল বাক্সা ডিস্ট্রিক্ট উদালগুড়ি থেকে সামনে বুঝছো
রেডি ওয়াল লাগবো 250 300 মিটারের ফাইবার লাগাই দিতে লাগবো হ্যাঁ লাগাই দিয়ে কানেকশন দিতে লাগবো আমি তোমার তুমি হ্যালো সকালবেলা তুমি আয়া ফাইবারটা আমার থেকে লয়ে নিব নাহলে আজকে কয় তারিখ কালকে রাত্রে লয়ে নিব ফাইবারটা লইয়া তুমি রেডি করবা আমি আইতে বিকাল হয়ে যাবো 16 তারিখ আমি তো আসি গুয়াহাটি থাকবো আমার 16 তারিখে একটা কাজ আছে নেটি হাউস ওখানে আমি রেডি করে দিয়া কাপড় নিতে আসি আইতে তো ধর দুপুর হয়ে যাবো কিন্তু তুমি রেডি করে বানাইবা তামুলপুর করবো জনি করবো অশোক করবো চিরাং আছে বাক্সা আর বাক্সা কি ডিস্ট্রিক্ট আছে আরেকটা ডিস্ট্রিক্ট তামুলপুর করবো বুঝছো প্রদীপদা উদালগুড়ি করবো জনি চিরাং করবো অশোক তুই বাক্সা কর কত করে লাগে তো 100 করে লাগে কম করে রয়েছে একটু খাইতে দেখি গাড়ি ভাড়া একটা দিয়ে দেবো খাওয়া দাওয়া করতে দিয়ে দেবো 100 টাকার মধ্যে খাওয়া দাওয়া করে ওই তো 100 টাকা করে দিয়ে দেবো গাড়ি ভাড়াটা আমি দিয়ে দেবো ওখানে থাকা খাওয়ার ব্যবস্থা ঠিক করে দিচ্ছি ঠিক আছে ওই তো থাকা খাওয়ার ব্যবস্থা করে দিচ্ছি আর তোর তো বলে থাকতে লাগবে না তুই বলে 19 তারিখে রাত্রে যাবি হ্যাঁ তো 19 তারিখ কাম আছে না করতেছিলি তুই বলতে রাত্রে যাবি তোরা থাকা খাওয়া কি 19 তারিখ যাবি রাত্রে মান লাগাবি লাগা কাজ করবি ঠিক আছে ওই তুই বাক্সাটা করিস হ্যাঁ আচ্ছা 19 তারিখ সকালে যেতে পারবি আচ্ছা শুন না না বুঝি গাড়ি ভাড়া পাই যাবি তেলও পাই যাবি 19 তারিখ সকালে যেতে পারবি না গাড়ি ভাড়া পাবি তুই 19 তারিখ সকালে যেতে পারবি 19 তারিখ সকালে যেতে পারবি
120 কিলোমিটার ও জায়গার নাম কি আমার ফিল্ড লেভেল ইমপ্লিমেন্টেশন কি নিয়ে তো করে আছে নিচে কোন আছে হাই প্রোফাইল গম না পায় না কইছো না এখন তো সেটা সেলফ প্রটেকশনৰ আহিব নেকি আমাক ক'ব লাগিব ন ফুদাছে আমি কেনেকৈ লক্ষ্মীনাৰায়ণ আহিছিল Is there any update? ये तो लक्ष्मी नारायण नंदा ही है ना हाँ
requesting all our participants, it's the half an hour is almost gone. So I request all the participants kindly to take their seats in the hall so that we can resume the next important technical session, and in fact the last session of the day, which will be on engaging with men and boys, and of course with youth, to end violence against women. So I request all the participants who have finished their lunch to kindly take their seat. সকলো পাৰ্টিচিপেণ্টক মই অনুৰোধ কৰিছোঁ, যিহেতু আমাৰ লাঞ্চ টাইমটো শেষ হৈছে, আপোনালোক সকলোৱে যাতে আহি আপোনালোকৰ ছিটসমূহ গ্ৰহণ কৰে। আজিৰ দিনটোৰ শেষ ছেশ্যনটো আৰু যিটো আমাৰ ছেকেণ্ড ইম্পৰ্টেণ্ট টেকনিকেল ছেশ্যন অন দ্য থিম ৱৰ্কিং উইথ মেন এণ্ড বয়জ এণ্ড ইউথ টু এণ্ড ভাইলেঞ্চ এজ ৱুমেন এণ্ড গাৰ্লছ, আমি সেই ছেশ্যনটো আৰম্ভ কৰিম। গতিকে মই পুনৰাই সকলোকে হলৰ ভিতৰত ছিটসমূহ ল'বলৈ অনুৰোধ কৰিলোঁ। All participants are requested to take their seats. Sangeeta, Raju, can you kindly help us to gather the participant again in the hall? Nandeswar, Sangeeta, Raju, kindly help us to gather the participants in the hall so that we can resume our session. Sangeeta, Sunena, kindly come to the hall.
हेलो ये आपका है अभी आपका है ना अभी थोड़ा सा मेरा है अच्छा मैं कॉपी पेस्ट कर दूं कॉपी कर दीजिए हाँ लक्ष्मी जी आएंगे अरे मेन बॉस से आते हैं हाँ बोल रहे थे कि मैं आऊँ कि नहीं आऊँ अरे आप आइए हाँ सारे पूरे लोग आए हुए थे एक बार देख लेता हूँ पूरा कि नहीं हाँ 12 स्लाइड्स है ठीक है आप अभी लगा लीजिए इसमें 12 रखे ना हो जो 10 मिनट का टाइम हमारा तो 20 मिनट का टाइम है सर को देखो नहीं 20 मिनट 20 मिनट का हमें अभी लेके चल रहा है बस बड़े बॉस को हैं बड़े बॉस बोले तो ओ हाँ बड़े लोग तो चले गए हैं खाली सर आएंगे अभी नहीं सब निकल गए और नहीं लिखे रहो हाँ वो फिर चली गई ना कल वो गुड़हाट सीएम का प्रोग्राम है आज कुछ तो बोले कि आप वहाँ रखो এবার ব্লু হল বাইদেউ মোৰ ব্লেক পেন নাই দেখোন বাইদেউ এইটো বালিজনে দিম এইটো বালিজনে দিম I hope all participants have gathered. Ashish थोड़ा help कीजिए ना. Let's wait for 5 more minutes so that the others can also join us. Seatবোৰ খালি খালি হৈ আছে গুছিটো নাই গতিকে 5 মিনিট ৰখি দিও. Let them gather. Kindly Sunena, Sangeeta, kindly gather the participants. It's about to start. Only 5 minutes. 5 minutes सब ahok. क्या दिखाएगा? हाँ दिखा के रखो.
So without lost আমি আৰু সময় নষ্ট নকৰো So এবাৰ আমি আমাৰ দ্বিতীয় ইম্পৰ্টেণ্ট টেকনিকেল ছেশ্যনটোলৈ যাব বিচাৰিছোঁ যিটো থিম আছিলে ছেকেণ্ড থিম ফৰ দ্য হোল পাৰ্টিকুলাৰ কেম্পেইন সেই থিমটো আছিলে এংগেজিং উইথ মেন এণ্ড বয়জ এণ্ড মেন এণ্ড বয়জ এণ্ড অফক'ৰ্ছ উইথ ইউথ আমি মেন এণ্ড বয়জটো ইউথ হিচাপে লৈছোঁ তো তেওঁলোকৰ লগত আমাৰ এংগেজমেণ্টটো আমাৰ ছেকেণ্ড ইম্পৰ্টেণ্ট এজেণ্ডা আছিলে অফ দিছ পাৰ্টিকুলাৰ কেম্পেইন আৰু আপোনালোকে অলৰেডি গম পাইছে ফ্ৰম দ্য স্পীচেছ অফ আৱাৰ ৰেচপেক্টেড ডিগনিটেৰিজ দ্য নেশ্যনেল ছাৰ্ভিচ স্কিম আমাৰ যিটো আমাৰ গুৱাহাটী আমাৰ ৰিজনেল ডাইৰেক্টৰেট আছে তেওঁলোকে খুব এক্টিভভাৱে আমাৰ লগত সহযোগ কৰিছিলে দে হেভ অলছ' বিকাম আৱাৰ কলাবৰেটিভ পাৰ্টনাৰ গতিকে এইবাৰ আমি এই থিমটোৰ ওপৰত অলপমান ফ'কাছ কৰিব বিচাৰিছোঁ Now, why engaging with men and boys? Just 2-minute thing. It's when we work with the violence against women and girls. Eto ami violence against women and girls logot jetia ami kam koru ami obviously ami kam koru eta attitudinal change jitu amar societal change mindset or upor kam koru. Then why to work with men and boys? Because ultimately ami teolukor logot jodi kam nokoru আমি youth সকলৰ লগত যদি কাম নকৰোঁ if we don't make the youth as a change maker as a change agent for the future তেনেহ'লে আমি in a long run ultimately আমি সেই বস্তুটো চেঞ্জ কৰিব নোৱাৰিম because violence is not only a crime it is also violence against women is not only a crime but it is also related to our socio-cultural setup আমাৰ হেতুৰ লগত খুব উতপ্ৰোতভাৱে জড়িত হৈ আছে যিটোক আমি পেট্ৰাইকি বুলি কওঁ So, সেই পেট্ৰাইকেল ভাৱধাৰাটো সলনি কৰিবলৈ এটা নতুন ধাৰা এটা প্ৰৱৰ্তন কৰিবৰ বাবে কোন কি মানে কাৰ লগত আমি কাম কৰিম হু কেন বি দ্য চেঞ্জ মেকাৰ এণ্ড দ্য আনচাৰ ইজ ভেৰি ষ্ট্ৰেইট ফৰৱাৰ্ড দ্য ইউথছ দ্য মেন এণ্ড দ্য বয়জ চ' সেইকাৰণে আমি এই থিমটো লৈছিলোঁ আৰু আজি সেই থিমটোৰ ওপৰত ক'বৰ বাবে আমাৰ মাজত ইতিমধ্যে আমাৰ আমন্ত্ৰিত ৰিচোৰ্চ পাৰ্চনসকল পেলাই উপস্থিত হৈছেহি তেওঁলোক আহি আমাৰ মাজত উপস্থিত হৈছেহি মই প্ৰথমতে আমন্ত্ৰণ জনাব বিচাৰিছোঁ আমাৰ নেশ্যনেল ছাৰ্ভিচ স্কিমৰ ৰিজনেল ডাইৰেক্টৰ শ্ৰী দীপক কুমাৰ ছাৰ to kindly take a seat on the dais. Sir, amar logot ratipor porai ase and we really appreciate. Now we ami amantron janabo bisarisu UN Women represent korise Sri Manoj Kumar Das tekhet State Coordinator UN Women India Assam Manoj আৰু তাৰ লগতে আছে তেওঁৰ লগত UN Womenৰ পাৰ্টনাৰ্ছ আছে তেওঁলোকে একেলগে প্ৰেজেণ্টেশ্যনটো কৰিব তেওঁলোক আহিছে বেয়াৰফুট কলেজ ইণ্টাৰনেশ্যনেলৰ পৰা ৰুচিকা প্ৰথমতে মই ৰুচিকাকে মাতিছোঁ and we have আমি আৰু এজন আমাৰ তেখেত আহি আছে on the way আমাৰ UNICEF অসমৰ চাইল্ড প্ৰটেকশ্যন স্পেচিয়েলিষ্ট শ্ৰী লক্ষ্মী নাৰায়ণ নন্দা হি উইল বি এৰাইভিং উইদিন মিনিটছ এতিয়া মই অনুৰোধ কৰিছোঁ আমাৰ ডিপাৰ্টমেণ্টৰ আমাৰ ডাইৰেক্টৰেটৰ জইণ্ট ডাইৰেক্টৰ বাইদেউ শ্ৰীমতী সংগীতা বৰঠাকুৰ বাইদেউ তেওঁ আমাৰ ইয়াতে আমাক জইন কৰিব বাইদেউ Now I request Sangeeta and Sunaina from our WCD side and of course from our partner side. সম্বৰ্ধনা জনাবৰ কাৰণে প্ৰথমতে আমি আমাৰ মাজত থকা দীপক কুমাৰ ছাৰক তেখেতে সম্বৰ্ধনা জনাম এখনি ফুলাম গামোচাৰে দীপক কুমাৰ ছাৰ दीपक कुमार और एक ले लीजिए सर मनोज मैंने मनोज कोई स्वामी फॉर द टीम ऑल्सो हाँ एज ए UN woman
আমাৰ লগত ৰুচিকা আছে ৰুচিকা আৰু আমাৰ মাজত এইখিনিতে উপস্থিত আছে আপোনালোকে জানে এইটো সেশনৰ লগত আমি আৰু এটা সদায় এড কৰিছো হেতু হৈছে এক্সপেৰিয়েন্সেস ফ্ৰম দা গ্ৰাউণ্ড যিটো আমাৰ প্ৰথম সেশনটোত হৈ গৈছিলে এক্সপেৰিয়েন্স ফ্ৰম দা গ্ৰাউণ্ডত আমাৰ যেনেকৈ দুটা অৰ্গেনাইজেশ্যন আছিলে এই পাৰ্টিকুলাৰ সেশনটো কাৰণে আমাৰ মাজত উপস্থিত আছে ৱে ফাউণ্ডেশ্যন এই ফাউণ্ডেশ্যনৰ we have with us the founder of Way Foundation. He will be sharing experiences from ground. Way Foundation Indrajit, আপোনাকো মই সিটটো ল'বলৈ অনুগ্ৰহ কৰিলোঁ. Please come to the dais. Now I request Sangeeta to kindly felicitate. UNICEF. So let's hear from UN Women perspective. The concept of engaging with men and boys, and ইয়াৰ কাৰণে মই আমাৰ মনোযোগ অনুৰোধ কৰিছোঁ আৰু তেওঁৰ লগতে তেওঁক সহযোগ কৰিব তেওঁলোকৰ পাৰ্টনাৰ অৰ্গেনাইজেশ্যনে. So first, Manoj, if you can kindly start. Thank you, Lalita. And মঞ্চত উপস্থিত থকা আমাৰ NSS ডাইৰেক্টৰ, আমাৰ ডিপাৰ্টমেণ্টৰ ডেপুটি ডাইৰেক্টৰ আৰু ASRLM সকলো যিবিলাক বিষয়ববীয়াবিলাক বিভিন্ন ষ্টেট ডিষ্ট্ৰিক্টৰ পৰা আহিছে আৰু আমাৰ WCD ডিপাৰ্টমেণ্টৰ যিবিলাক কৰ্মকৰ্তাসকল. চ' মই আপোনালোকক অহাৰ কাৰণে আৰু মোক মতাৰ কাৰণে ধন্যবাদ দিছোঁ এই সময়ত. মই এটা সৰু প্ৰেজেণ্টেশ্যন দিম. এই প্ৰেজেণ্টেশ্যনটো বেচিকেলি আমি UN Women 2016ৰ পৰাই অসমত কাম কৰি আছিলে টি গাৰ্ডেনত. চ' তাৰ বিষয়ে অলপমান কথা ক'ম, আমাৰ ফিল্ড এক্সপিৰিয়েঞ্চৰ কথা ক'ম. তাৰপিছত লাষ্টত আমি এটা দেৰ ইজ এ ৰেচপেক্ট ষ্ট্ৰেটেজি UN Women 2018 চনত ডেভেলপ কৰিছিলে উইথ দ্য হেল্প অফ WHO এণ্ড আদাৰ 12 UN এজেঞ্চিজ. চ' বেচিকেলি আমি এইখিনি কথাই পাতিম. তাৰপিছত আমাৰ ফিল্ড লেভেল এক্টিভিটিজ যিবিলাক কৰিছে আমাৰ বৰ্তমান আমাৰ এটা প্ৰজেক্ট চলি আছে টি গাৰ্ডেনত 3টা ডিষ্ট্ৰিক্ট ক্লাষ্টাৰত. চ' সেই আমাৰ ফিল্ড এক্টিভিটি এক্সপিৰিয়েঞ্চবিলাক আমাৰ ৰুচিকাই শ্বেয়াৰ কৰিব. চ' আহক প্ৰথমে মই আমাৰ ফিল্ড এক্টিভিটি আমি কি কৰিছিলোঁ প্ৰথমে কওঁ. 2017ৰ পৰা 2020লৈকে আমি ওদালগুৰি আমাৰ 6 টি গাৰ্ডেন্সত আমি কাম কৰিছিলোঁ. তাতে আমাৰ বেচিকেলি আমাৰ প্ৰিভেনশ্যন অফ যিটো আমি এলিমিনেশ্যন অফ ভাইলেঞ্চ এগেইনষ্ট ওমেন এণ্ড গাৰ্লছ যিটো প্ৰগ্ৰাম আছিলে সেইটো প্ৰগ্ৰাম আমি মোটামুটি 3 বছৰ কাম কৰিছিলোঁ. তাতে আমি অলমষ্ট মোৰ দেন 15,648 মানে এইটো ডাইৰেক্ট আউটৰিচ আৰু মোৰ দেন 7,13,000 ইনডাইৰেক্ট আউটৰিচ আমাৰ কৰিবলৈ সক্ষম হৈছিলোঁ. 2020 চনৰ পাছত আমি এতিয়া বৰ্তমান এটা প্ৰজেক্ট কৰি আছোঁ 2021 এই বছৰৰ পৰা আৰম্ভ হৈছে. এইটো শ্বৰ্ট টাৰ্ম প্ৰজেক্ট আছিলে COVID-19 এণ্ড এনচিয়ৰিং উমেন্স হেল্থ ৱেলনেছ এণ্ড ছেফটি ইন দ্য টি গাৰ্ডেন ছেক্টৰ. চ' এই প্ৰজেক্টটো আমি বেচিকেলি ওদালগুৰি, নগাঁও, শোণিতপুৰ অসমৰ এই 3টা ডিষ্ট্ৰিক্ট ক্লাষ্টাৰতে কৰি আছোঁ. চ' আমাৰ টাৰ্গেটটো মোৰ দেন 8,000 ওমেন ৱৰ্কাৰ্ছ ৰিচ কৰা হয়. সেইটো মোটামুটি আমাৰ কভাৰ হৈ গৈছে, কিন্তু আমাৰ আৰু 1.5-2 মাহ আছে এক্টিভিটি. চ' সেই এক্টিভিটিবিলাক আমি যিবিলাক ৰিমেইনিং হয় প্লাছ এক্টিভিটিজবিলাক যিবিলাক কৰিব পাৰোঁ এই প্ৰজেক্ট পিৰিয়ডত আমি কৰিম. চ' 2016ত আমাৰ যিটো আমি এক্টিভিটি ফিল্ড লেভেল এক্সপিৰিয়েঞ্চ কৰিছিলোঁ আৰু যিবিলাক আমাৰ মানে নলেজ লাৰ্ণিং হৈছিলে এই লাৰ্ণিংবিলাকে গ্ল'বেল ওমেন ছেফটি ফ্ৰেমৱৰ্ক এটা ডেভেলপ কৰা হেল্প কৰিছিলে. এইটো আমাৰ পেৰেলেল প্ৰগ্ৰাম আছিলে ইণ্ডিয়া আৰু কেনিয়াত, মানে বেচিকেলি টি ছেক্টৰত যিবিলাক দেশবিলাক কাম কৰি আছে. চ' এই যিবিলাক লাৰ্ণিং হয় এটা গ্ল'বেল ওমেন ছেফটি ফ্ৰেমৱৰ্ক আপোনালোকে ৱেবছাইটতো পাব. UN Women আপোনালোকৰ ৱেবছাইট চাব, তাতে গ্ল'বেল ওমেন ছেফটি ফ্ৰেমৱৰ্ক আছে. এই
অসমৰ সেই ফ্ৰেমৱৰ্ক ডেভেলপ কৰিবৰ কাৰণে অসমৰ লাৰ্ণিংখিনি খুব গুৰুত্বভাৱে দৰকাৰ আছিলে সেই সময়ত কিছুমান ভালেমান আউটকাম আছিলে কিন্তু মই সব নকওঁ কিন্তু কিছুমান আমাৰ যেনেকৈ কালেক্টিভাইজেশ্যন অফ উমেন আমি উমেন এম্পাৱাৰমেণ্ট ক্লাব যিবিলাক যুগ্নু ক্লাব বুলি কৈছিলোঁ আমি কেপাচিটি বিল্ডিং কৰিছিলোঁ লগতে আমাৰ মানে ভেৰিয়াছ কাইণ্ডছ অফ ট্ৰেইনিং অন ভেৰিয়াছ লজ পলিচিজ টি গাৰ্ডেন মেনেজমেণ্ট হওক আমাৰ আছলছা আৰু ডালছা হওক আছাম ষ্টেট লিগেল ছাৰ্ভিচ অথৰিটি ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি পুলিচ বিভাগ হওক বিভিন্ন ষ্টেক হোল্ডাৰৰ লগত আমাৰ যিবিলাক পষ্ট ট্ৰেইনিং বেলেগ বেলেগ ধৰণৰ ল এণ্ড পলিচিৰ ওপৰত ট্ৰেইনিং দিয়া গৈছিলে চ' এতিয়া আমি ৰেচপেক্ট ফ্ৰেমৱৰ্ক যিটো এটা গাইডলাইন হয় এইটো এটা পেকেজ হয় এই পেকেজটো 2018ত মানে with the help of WHO and 12 other UN agencies they supported and many other has they agreed on this framework that this is a global framework which really work on elimination of violence against women and girls. So respect framework or more or less like if we see in a nutshell like it has 7 basic strategies. So a strategy bilak RESPCT হেতুৱে ফুল ফৰ্ম হিচাপত থোৱা গৈছে চ' এটাকে মই ক'ম এই ৰেচপেক্ট ফ্ৰেমৱৰ্কটো আপোনালোকে এই তলত দিয়া যিটো আমাৰ লিংক আছে এইটোও নহয় আপোনালোকে যদি গুগলত চাই সেইটোতো পাই যাব আপোনালোকে চ' ৰেচপেক্টৰ যিটো কৈছিলে ৰিলেশ্যনশ্বিপ স্কিল বিল্ডিং এইটো আমি এইটো যিবিলাক দিজ আৰ দ্য ষ্ট্ৰেটেজিজ উইচ ডেভেলপ ফ্ৰম দ্য ফিল্ড এক্সপিৰিয়েঞ্চ মানে আমি ফিল্ডত যিটো চাইছোঁ the violence always start with the relationship, how the intimate partners, how mother and father, how children, how parents, their relationships are there, and on that relationships are like relationship is not built on a proper ground. There is always a a never ending violence that it escalate and then it pass through generation to generation. So these are the intervention which we respect or our strategies we always focus on the relationship skills এইবিলাক মানে ৰিলেশ্যনশ্বিপ ভাল কৰিব লাগে নন ভাইলেণ্ট ৰিলেশ্যনশ্বিপ থাকিব লাগে হেল্ডি ৰিলেশ্যনশ্বিপ হ'ব লাগে ছেকেণ্ড ষ্ট্ৰেটেজিটো যিটো এণ্ডিং ভাইলেঞ্চ এগেইনষ্ট উমেনৰ কাৰণে এম্পাৱাৰমেণ্টে আমি সকলোৱে জানো যিটো আমাৰ ছেশ্যনত আমি দুদিনৰ পৰা ডিছকাছ কৰি আছোঁ যে এম্পাৱাৰমেণ্ট ইজ দ্য কোৰ আনলেছ এণ্ড আনটিল women's girls every individual if not empowered dependency ahi jay and then escalate to certain other issues aru hey the chain of violence jitu hoy to break koribor karone digdar hoy so empowerment or karone ma beshi nokon jehetu ami hokolue jano je bibhinno dhornor activities bibhinno dhornor intervention through the ami empowerment koribo paru amar third strategy hoise services ensured so etu ami hokolue jano what are the services health hobo pare social policy legal one stop center help center shelter homes how the linkages are ensured link services the accessibility to the services are ensured so amar a strategy mote services are there we all know the services are there kintu one stop center ami fieldot jodi ami sao ami jodi dur gaon ekhonote ko nijor gaot moi jodi hudi ko apnaloke one stop center jane niki hetu kobo je najano janu bilu ko pare kintu private ko najano why because it is not services are not the awareness building hua nai eti najane so it hasn't reached it is the institutionalized structure is there but nobody knows so that may be the case but it is very important to that the services should be available it should be accessible and strategy P that is poverty reduce that is again linked with empowerment so how different ways like যেহেতু এইটো এই ফ্ৰেমৱৰ্কটো গ্লোবাল হয় মানে বিভিন্ন দেশত আমি চাওঁ যে কেছ ট্ৰান্সফাৰ নন কেছ ট্ৰান্সফাৰ আমাৰ ইয়াতে যিটো ASRLMৰ যিটো লেবাৰ কাৰ্ড লেবাৰ স্কিম হয় সেই থ্ৰুৱেদি আমি এই ষ্ট্ৰেটেজিটো ইফ ইট এপ্লাইজ যদি এই ষ্ট্ৰেটেজি কিয়কি আমাৰ অসমখন বিভিন্ন ঠাইত ধৰি লওক ব্ৰহ্মপুত্ৰ বৰাকত বা চৰত বিভিন্ন প্ৰব্লেমটো বেলেগ হ'ব পাৰে সেই ষ্ট্ৰেটেজিটো তাত ফিট নহ'লেও বেলেগ এটা ষ্ট্ৰেটেজি ফিট হ'ব পাৰে চ' looking at deciding what are the strategies out of this 7 it will be helpful like poverty reduce that context of fit hoy ne nohoy so the strategy E that is environment buli kole ami gutei khiniye sao
যে সোসাইটি ইণ্টাৰপাৰ্চনেল এনভাইৰনমেণ্ট সোসাইটেল এনভাইৰনমেণ্ট কমিউনিটি এনভাইৰনমেণ্ট আৰু that includes like lightening of gardens. আমি যে এক্সাম্পল হিচাপত কৈছিলোঁ আমি টি গাৰ্ডেনত যেতিয়া কাম কৰিছোঁ চাইছোঁ যে ঠাইবিলাক এনেকুৱা আছে য'ত ষ্ট্ৰীট লাইট নাই তেতিয়া আমি ভাবিছোঁ যে ষ্ট্ৰীট লাইট নথকাৰ কাৰণে ইট লিডছ টু চাৰ্টেন কাইণ্ড অফ ভাইলেঞ্চ আৰু ইট লিডছ টু আদাৰ প্ৰব্লেমছ অলছ' লাইক women don't feel safe to walk at the night or after dark. So the safety of the environment is very important. So that intervention could be many aspects of intervention would be there. So one of the intervention ami korisilu safety audit koraisilu tea garden management through the Jugnu club je women empowerment club asile hian through the safety audit koraisilu jot henti nije saisile je court dhorlok rasta beya light beya kun thait প্ৰায়ভাগে মদ খোৱা মানুহ বা জুৱা খেলা মানুহে বহি থাকে সো সেই সেফটি অডিটত হেতি মেপত উলিয়াই দিছিলে যে এইবিলাক ঠাইত এইবিলাক বস্তু কৰিলে আমাৰ সেফটিটো এনশিওৰ্ড হয় সেইকাৰণে এনভাইৰনমেণ্ট সেফটিটো খুবেই দৰকাৰী সো চাইল্ড এণ্ড এডলসেণ্ট এবিউজ প্ৰিভেণ্ট ষ্ট্ৰেটেজি চি এইটো আমি জানো যে মাক দেউতাকে যদি ফাইট কৰি থাকে মাক দেউতাকে কাজিয়া কৰি থাকে সেইখিনি ল'ৰা ছোৱালীও শিকে আৰু সেইটো তাত যোৱাৰ লগে লগে যদি এবিউজিভ পেৰেণ্টছ হয় এবিউজিভ ফাদাৰ হয় বা মাদাৰ হয় there are high chances that the same abuse will happen to the children also by their parents only. So সেইকাৰণে different intervention আছে যিবিলাক আমি ইয়াতে কৰিবৰ কাৰণে খুব গুৰুত্বপূৰ্ণ দৰকাৰ হয় যেনেকৈ হোম ভিজিট আছে আমাৰ কমিউনিটি হেল্থ ৱৰ্কাৰবিলাকে যদি আমি এনেকুৱা ছ'চাইটিত জানো কমিউনিটিত জানো যে এইবিলাক হৈ থাকে চ' তাতে ভিজিট কৰি পিনি মানুহবিলাকক কাউন্সেলিং কৰিব লাগে মই বেছি দীঘলীয়া নকওঁ যিহেতু সময় আমাক 20 মিনিটে দিছিলে চ' আমি অলপ লাষ্ট সময় মই ৰুচিকাকো দিম চ' লাষ্ট ষ্ট্ৰেটেজি টি ট্ৰান্সফৰ্ম এটিটিউড বিলিফ এণ্ড নৰ্মছ চ' বিলিভ নৰ্মছ এটিটিউড আমি ইয়াতে আমি ৰাতিপুৱাৰ পৰাই শুনি আছোঁ যে how the belief system, the norms of the society, it has to be changed. So that tar karone bibhinno community engagement, bibhinno activity hobo lage. Ami fieldot, ami groundot, ami art competition kori, ami art competition kori women workers. Football match koraisilu women workers. Tate amar mane bibhinno dhoroner informal games hoisile. So eibilak hokolo activity through the activity is different, but the theme, the core of our activity should lead to the transformation of the gender norms and the attitude, belief and the society that what patriarchy has. So it has to be changed. So মই বেছি সময় নলওঁ সকলোকে শুনাৰ কাৰণে ধন্যবাদ দিছোঁ আমাৰ যিবিলাক লিংক আছে মই সকলো কভাৰ কৰিব নোৱাৰিলোঁ কম সময়ত কিন্তু আপোনাৰ যিটো আমাৰ UN Womenৰ ৱেবছাইট আছে ৱেবছাইট আপোনালোকে গ্লোবাল ওমেন সেফটি ফ্ৰেমৱৰ্ক ৰেছপেক্ট ফ্ৰেমৱৰ্ক সকলো ৰিসোৰ্সত সকলো বস্তু পোৱা যায় তাতে সো থ্যাংক ইউ সো মাচ থ্যাংক ইউ Before Rusika starts, আমি এইখিনিতে আমাৰ মাজত আহি উপস্থিত হৈছেহি ইউনিচেফ অসমৰ চাইল্ড প্ৰটেকশ্যন স্পেচিয়েলিষ্ট শ্ৰী লক্ষ্মী নাৰায়ণ নন্দা মই তেখেতক অনুৰোধ কৰিছোঁ তেওঁ যাতে ডাইচলৈ আহে I request Sangeeta and Sunaina তেখেতক এখনি ফুলাম গামোচাৰ সম্বৰ্ধনা জনাবলৈ Thank you Sunaina. Yeah, over to you Ruchika. The last part of the presentation. Thank you Lalita and thank you Manoj da. আমার চিন্তা হয় রে মরম বহুত টাকা লাগে ছোকরা छोकरी পড়তে নেই শাড়ি দিতে কিন্তু মোর দেশ মে 100 টাকাও নাকি আমাকে সাবাকাতের জীবন ওয়ার্দি ওরকম সমস্যা রহে ওয়ার চিন্তা হয় রে
নহ'লে ও কলে যায় জানো পঢ়িল নে কি কৰিল কিবা এটা ভাল নকৰি পালে মোৰ আৰু চিন্তা নাই আৰু তোৰ চকৰি ও বহুত ভাল চকৰি পঢ়তেনে ভাল ওয়ার চিন্তা হয় রে মদন বহুত টাকা লাগে छोकरा छोकरी के पढ़ते ले शादी दीते ले কিন্তু মোর জেব में 100 টাকাও নাই के So very warm afternoon to everyone. I'm Ruchika and I'm here with my colleague Priyanka. We're representing an organization called Barefoot College International, also known as BCI. So as partners with UN Women, we have been implementing various programs in Assam on health, wellness and safety. And currently we are implementing a program in 10 tea gardens, as Manoj had already mentioned, in Udalguri, Sonitpur and Nagaon districts. So as a part of our ongoing intervention, we also kind of observed 16 days of activism to end violence against gender-based violence. So as part of the program, we tried engaging with men and boys, because as we had been talking about it, engaging men and boys is equally important as engaging with women, because if we don't engage them, the battle is already half lost. So keeping that in mind, we decided to use informative tools and edutainment to tools such as puppet shows that we had already seen in the video, and local songs composed on the issues, so that we could engage more and more men and boys in the conversations as well. We did this puppet shows in around 5 gardens, and during the 16 days of activism, and reached out to around 2,000 people, which included men and boys along with women. The strategy that we took was to conduct these puppet shows in the residential lines. So if you are aware about how tea gardens work, as there are chalans where people are working and we get few minutes to work to engage with the women workers there, or we could do interventions after the working hours in residential lines. So these are basically lines where the houses of people are located. So we targeted the residential lines so that along with the women workers, we could also engage with men and boys. And the response was really, for us it was very overwhelming, because men and boys also participated and in the puppet shows in huge numbers. The puppet show that we did was, we created a storyline called Amar Asha, which was about a young girl called Asha who is at a stage where, because of how the upbringing has been or how the environment has been, is at a stage where she is wanting to take some drastic measures. But with the support of the family and of her brother, of her mother, and of the community, how she and the various situations that they go through as a family, how they could identify the various social issues, and Asha could realize and take and not take those measures. So the storyline revolves somewhat around that. And through the puppet shows, we tried to address issues like different forms of domestic violence. Mostly we consider physical violence as the only form of domestic violence. So through the story, we tried to also highlight economic violence or mental violence, verbal violence. And along with that,
child marriage and early pregnancy, as well as child trafficking. But since these were very sensitive topics, we tried to do it in a very subtle manner. And that is why we tried using an informative tool such as puppet shows. क्या वो? So when we went to the community to do this puppet shows, we didn't just directly start with the shows. I mean, we tried setting the context first. We did an introductory session where we made it clear that these issues are not specific to the gardens. And these are global issues. These are issues that is there everywhere in the country as well, so that people don't feel targeted, and the community could accept what we were going to present. So there was an introductory sessions always where we were trying to set up context, and this really helped us as a strategy, because then people were not offended. They very readily accepted what was being presented and participated completely in the conversation. So after the shows, we also did a conclusion where we did a small discussion, and we would also share government helpline numbers like 181 or 1098, so that anybody in the community could also reach out if they are facing various forms of violence. The idea behind this was to start that conversation and to make people realize and identify and understand different forms of violences. As I had already shared, like economic violence and verbal abuse and mental abuse, along with physical abuse. So it helped, and to start that conversation in the communities where men and boys are also a part of that conversation, and where they are also playing that active role in not only in their families and in their communities. So this was one activity that we did, and along with that we also created a song in Assamese and Sadri language, a mix of it. We tried to localize the song, which also included different issues that we talk about. And then we did miking of these songs in the residential lines and various chalans in the tea garden. So using the song, we tried to again involve men, boys, young girls and women in the conversation, where after the miking we would give them out a leaflet such as these ones that we created, where people can see this. We would give this out, and there are pictures around safety, and we could engage with the community on safety and have that discussion. So these were some part of our interventions that we did. We had currently done miking in 10 gardens and the puppet shows in 5 gardens, and since the response was really good, where women would of course come forward and talk about it, but even men and boys had come forward in the discussions and shared like, this really reflects what we go through in the society or in the community or in our homes, and we would like to take a step that we change this for our families or in our society. So that was really a big moment for us of men and boys coming and talking about it so openly. I could show you some of the pictures from our interventions of the puppet shows. This was one of the leaflets, one side of the leaflet that we created. So
this is how we tried engaging with the community. And if I have just 1 minute, I would like to just play the audio for the song that we have. I'm technically challenged. So, no? आहा होके बोला है होके आहा होके बोला है होके आहा होके आमी खबे मिली जुली आग बढ़ी जान स्वास्थ्य सुरक्षार এই অভিযান চলা মহিলা সুস্থ হলেহে সুস্থ হয় এক পরিবার So this was the song that we created. It's a long song, so I'm not playing it completely. But thank you for your time. Thank you, UN Women and Partners. তেওঁলোকে আমাক ষ্ট্ৰেটেজিক এটা ওপৰত ক'লে আৰু তাৰ যিখিনি আৰু মেটেৰিয়েলছ আছে তেওঁলোকে কোৱাৰ দৰে UN Womenৰ আমি ৱেবছাইটৰ পৰা আমি সেইখিনি এক্সেছ কৰিব পাৰিম এণ্ড য়েছ তেওঁলোকে thank you for showing us some of the approaches that really works while working with men and boys. এই এপ্ৰ'চেছ কেইটা তেওঁলোকে যিটো তেওঁলোকে হাতত লৈছে সেইটো আমাক আজি ক'লে ষ্ট্ৰেটেজিটো ক'লে লগতে তেওঁলোকে হাতত লৈ এপ্ৰ'চটো ক'লে চ' থেংক ইউ এগেইন আৰু আমি এইখিনি নিশ্চয় আমাৰ ফিউচাৰ যেতিয়া আমি আমাৰ ডিষ্ট্ৰিক্টবিলাকত কাম কৰিম with men and boys. So these approaches will definitely help us also. For more information, you always can have a telokor logot apnalake jogajogo koribo paribo. Now I request Sri Lakshmi Narayan Nanda from UNICEF Assam. He is the child protection specialist to enlighten us on the subject engagement with youth as active change maker to end all forms of violence against women and girls and their experience. Thank you so much, Lalita, for a wonderful introduction. Respected guest on the dais, I was here in the morning and in the deliberation I came to know that we have representation from 9 different departments here today. So this gives us an impression that how committed we all are to address these particular issues, which is centered around addressing the gender norms, existing gender norms, and its impact in our day-to-day life, and how it also affects our overall development goal that we as a country have committed at global level, and what best we all can do, as far as action is concerned. Now, in this context, I'm going to share one experiment or one experience of UNICEF where we work closely with tea garden community across 8 districts of Assam, Upper Assam largely, Dibrugarh, Sibsagar, Tinsukia, Jorhat, largely in that belt, Udalguri also, Tejpur also we have presence, where we initiated this action sometimes in 2020 during the first phase of COVID. As you know, this particular topic, gender-based violence, or addressing this whole issue of gender-based violence, it's centered around we need to understand, power. It's all about power equation and power. How do we, understand power in different contexts? Say, for example, within the family setting, the relationship social matrix that we all lives in, whether it is in a family setting or a community setting or an institutional setting,
These are all power equations which we come across on day-to-day basis. And where we feel that, there is one particular gender which dominates the other, one particular sex which dominates other. This is by default. I mean, we have not contributed, we are not party to it, but it is in our hand to change the norms, to change the cultural, norms that are harmful and that are not benefiting all of us. So, when you are talking about addressing gender-based violence, we need to understand where it exists, in which form, and who are the people who support this kind of, violence, and why do they support it? What are the logic that they use it? And then, develop strategy in how to address this thing. So with this little understanding, we started our work in Tea Garden in 2020, though we have been working in this Tea Garden for last 15 years with a concentrated approach. But this whole concept of, addressing gender-based violence, using youth platform or youth as a champion to bring changes in the society, sometimes in 2020 we started. So our rationale that we used when we started this program was, working with women and girls alone makes it difficult to bring that societal change that we are looking forward. So what we felt is that, yes, we are doing excellent as far as our programming is concerned. So collectivization of girls, giving them information about their rights and entitlement, linking them with appropriate, social protection skills. All these are fine. I mean, this is giving, input vis-a-vis, output result. The moment you stop the intervention, then the result also stops. It's not bringing that change, societal change that we are looking forward. Unless and until we work with the power system. When I say power system, we need to understand it's not political power, but though it is, the concept is linked to the political power, but within the family, how the power equation works. Between father and daughter, brother and sister, mother and daughter, uncle and, niece. So all this kind of, relationship, how it works, power works within a family setting, we need to understand that. And if you want to bring change, societal change and in the order, we need to work with men and boys. Definitely, that's our clear conviction based on our work. So we started working and approaching men and boys on this particular issue, and then we found a lot of interest among this group to know more about how they can contribute in their own capacity. The whole philosophy or the concept or development concept that we are passing now is the gender transformative approach. This is the latest jargon that we use in development world. But this gender transformative work, when we look at it, again, it is linked with, unless and until we involve men and women, men and boys, to challenge the existing gender roles, to reflect, challenge and bring changes, gender transformative programming जो है वो नहीं हो पाएगा. That means what? If you look at a life of a boy or man from morning to evening, and that you compare it to the life of a girls and women in a particular setting, and you find that the different role that we play in a day, it's quite widespread in different areas. And in that role, if you want to bring a change in the shift where men share burden with women or women share burden with men, then we need to bring these two groups together and then generate discussion and then social dialogue, which helps them to understand their roles, in detail. What we did is we followed positive masculinity as an approach, as a tool, basically to engage with boys collectives in this 208 Tea Garden where we have presence, and then try to understand how this particular segment of the society can contribute into the change process. Why part of when it comes to, globally, if you look at it, there are different research. I have mentioned few research studies
the global research, image data, Lancet series, and also, main caregiver campaign, real father. So these are the data which shows that, why do we need to work with men and boys when you are talking about, addressing gender-based violence or gender equity or gender transformative programming, which the Mission Shakti is now talking about in the flagship program that Government of India introduced. So these are all established studies which available at the global platform, which gives us a direction that, why do we need to work with men and boys? So we need to convince first that yes, when you are talking about women empowerment, it's not just only the women and girls that we need to touch base. We need to equally involve this the other piece, other segment of our society, which plays an important role. Now, I'll straight away go to the theory of change that we had developed in the, this particular programming context, where we put an effort to understand the existing scenario. Like when it comes to sense of entitlement, it is largely linked with the men and boys. With the freedom of mobility, who was the maximum number of mobility. When it comes to move from a family setting to the district headquarters or state headquarters or outside state movement, it's always boys get the preference or the men get the preference, not the girls or women. Access to knowledge, opportunities and services, it's again, heavily linked with access by men and boys. Expect to have their desires met by women in the family. So what we did is the initial stage, we did this mapping to understand, in which form both men and women, they access their entitlement and rights that's given by the Constitution and in the different legal framework and the policy framework. That help us to, develop a strategy which is centered around, how to address this issue and bring changes by, intervening in 1, 2, 3, 4 areas, like at the family level, at community level, at institution level. So that is reflected in the other two column. I'll leave these slides for your reference. For the best interest of time, I'm not touching this. I'm just sharing the concept as a whole. So what we did this mapping. Based on the mapping, we developed a change strategy, and also we identified few interventions, that has helped us to redesign our program in the tea garden context. There are certain conditionality which we put in our programming, because on the ground we have two partners, BCP and Avita, who actually help us in translating this whole concept into action. What we did is basically when we identified male facilitator within the community, and then we mobilized the collective of boys collectives, basically formed, because earlier we were working exclusively on girls, and we had around 36,000 girls, those who were collectivized in this 208 tea garden. So we started forming boys collective in this locality, identified male facilitator or the key change agent, and then based on the existing programming, we try to further reinvest our resources in terms of designing the activities on the ground. So I'll share exactly what does that mean. What we did is, as far as intervention is concerned, after mobilization, then we did this training program with boys and men and understanding sexuality and identity. We started with a body map, and also this whole journey of childhood to adolescenthood to adulthood, the 3 different phases, and how in 3 different phases, according to the science, both your physical body and the mind moves, and each of the stages, how we react and what kind of value system we inbuilt, and how that dominates in the rest of our life. So that kind of conversation we started with this boys group and boys collectives, and then help them to understand all this theoretical concept in the local language by designing a training model.
what we did followed the measures to measure our successes. We did a baseline among the boys and males to identify their understanding and perspective on gender, and then provided input. Then we also did a participatory assessment to understand where do they stand as far as after taking input and insights, and then did the inline assessment to figure out what sort of changes that happened. So this is a journey of 2 years. I'm narrating the story. So today when we look at the tea garden, we find couple of male champions that they are taking lead. You can meet here 3 different young people. Say for example, Papulal Gujar, a 17 years boy, has started doing household work, ignoring his friends' laughter. Normally when men they do female work, so other men they pass comments and they laugh at them. So this is also the societal norms, which is very much it's not exist in pen and paper, but it exists as a norms. If men do such kind of household chores, then their own peers they get criticized. But we need these champions who were trained on gender and positive masculinity theme. They actually takes lead to bring this practice level changes. We have Prahlad Jhala, 18 years, speaks against sexual harassment of girls in each area. Eve teasing is one of the major problem in this tea garden or the districts, where people like Prahlad and the boys collective groups, they act as a watchdog and then intervene, and then they provide that safety measures for girls in this community. Chandan Nagar, 19, his sister both got married underage. I mean, that was a case of child marriage. But Chandan has persuaded his parents that they must both finish their studies before assuming marital responsibility. So these are all few, testimony I'm presenting it here, but we have around 1600 such young boys or men who are taking lead in this garden, and then trying to change the order that exists in the society. The impact part, when it comes to impact, we have developed a positive masculinity training module, and that training module now we have integrated not only in the tea garden, across all the CSO partners they work with us. So we did a training program for 36 civil society organizations of Assam and help them to understand this whole concept of gender, gender equity, gender discrimination, gender violation, violation against women, girls and boys. So mainstream positive masculinity in 63 boys groups across 63 tea estates with 2000 plus members. So the membership was increased. When we started with 1500. 210 boys participated in sports and church initiative, and now in this 16 days campaign also you can see how the government of Assam, they have included this whole concept of positive masculinity as one of the thematic area to discuss and deliberate and to come out with action. Challenges and entry, this is my last slide, which basically we need to understand when you are designing a program to bring societal change or to address the social norms which are harmful in nature. We need to put little bit of additional resource, not just only the financial resource, but the skilling part of it needs initial investment and tailor intervention for boys. So that is one area. Need technical expertise to design this sort of approach. Sometimes we ourselves are so much deeply involved, emotionally attached to in our programming. We try to ignore many aspects, using our single lens. So it is good that we need to sit back, reflect, and seek the support of other agencies. So that's why the effort of the concept of collective action is very, very much required at the need of the hour. Then entry points are everyone as PM is antidote to many root causes. See, there are different initiatives that's going on at the moment. It's not necessary that all the time you need to have a dedicated program. How best, since all of you are representing different departments, you all are
somewhere or other you are associated with one of the flagship program, okay, whether it is SSA or NHM or Sakti or Vaschalya or Posan, you name it. What we need to do, we need to identify the opportunity where we all can push this agenda and then inbuilt it as part of your district level PIP or state level PIP when you prepare it. Well, these are the few way forward which are already in place, and we are working on it, like institute the MPM theme at the district level across departments such as education, health, PRI. So this year we are thinking to integrate it as part of SIPRD training module, this whole concept. And if that happens, that will help both elected representative as well as the functionary, GP functionaries who are on ground, who are responsible for GPDP exercise, to plan better while designing GPDP, comprehensive and GPDP thing. Mainstreaming APM theme, ongoing government and CSO partnership. As CSO, they are the change agent at the grassroots level. So we are planning to invest more to train the change makers at the grassroots level, different civil society organization, to build their perspective and also help them to navigate, help them to identify the opportunity, how best they can contribute to this change process. We have also developed a strategy paper to how to mainstream MPM, and that strategy paper now since we are in the process of our next 5 years plan, we are pushing this strategy paper to integrate it as part of different flagship program, both at the national level as well as at the state level. And integrating PM into intergender and intergenerational session. This is another aspect of we have presence in Tea Garden is one context, Bodoland is another context, the flood affected district, 14 district are another context. So 3 different contexts we work with the department as well as CSO. In all their program intervention, we are planning to integrate it. So this is a small step and journey of last 1.5 years to 2 years. We are looking forward to continue our agenda. And yeah, so thank you so much for giving me this opportunity to share our thoughts. And thanks a ton. All the very best. I'm here. If you have any question, I'll be happy to respond. Thank you. Thank you. Thank you, sir, for this wonderful presentation. Our UNICEF সকলোৱে জানে UNICEF আমাৰ কাৰণে এটা বহু দিনৰ পৰা লং টাৰ্ম টেকনিক্যাল পাৰ্টনাৰ্ছ, আৰু তেওঁলোকে আমাক বহু সময় এইখিনি কথা কৈও আহিছে, আৰু আমাক বহু ডিষ্ট্ৰিক্ট লেভেলতো আমাৰ লগত টেকনিক্যালি আছে। আমাৰ WCD ডিপাৰ্টমেণ্ট হওক বা আমাৰ পঞ্চায়ত ৰুৰেল ডেভেলপমেণ্টে হওক, আমাৰ SRLM হওক বা আমাৰ DHEW হওক। So and thank you, sir, for focusing on the challenges. না যেতিয়া আমি প্ৰগ্ৰামিং এটা কৰোঁ, সেই প্ৰগ্ৰামিঙত কি কি চেলেঞ্জেছ আহে, আমি চকু মুদি পেলাই খালি গাইডলাইন ফ'ল' কৰোঁ, নহয় জানো? মই চাগে ক'ব পাৰোঁ মই আপোনালোকৰ নিচিনা একেইটো, সেইকাৰণে ক'ব পাৰোঁ আপোনালোকৰ লগত। আমি কেতিয়াবা চকু মুদি গাইডলাইন ফ'ল' কৰা নিচিনা হয়, কিন্তু গাইডলাইনখন ফ'ল' কৰিব যাওঁতে কেতিয়াবা যে উজুতি খাই পেলাই পৰি যাওঁ, তাৰপিছত কিন্তু সেইটো আমি ৰিপেয়াৰ নকৰোঁ। বহুত ক্ষেত্ৰত এনেকুৱা, কাৰণ আমাৰ সময় নাপায়, এটাৰ ওপৰত এটাকৈ আহে, আমাৰ এনেকুৱাও হৈ যায়। কিন্তু সেইকাৰণে আমি লেটছ হোপ, আমি এতিয়াৰ পৰা আমি ভাবোঁ যে অলপমান আমি সময় ল'ম, যেতিয়া আমি নতুন প্ৰগ্ৰামিং কিছুমান আৰম্ভ কৰিম, আমি অলপমান সময় ল'ম, আমি তাৰ চেলেঞ্জেছখিনি আমি চাম, আৰু আমি তাৰ আগতে অবজেক্টিভখিনিও ফিক্স আপ কৰিম। Now I request respected Deepak Kumar sir to present on the scope of engaging with youths for equality through the NSSS volunteer network. Okay, good evening to all of you. We're already late. Now, I think all of us are now empowered, especially the women and girls, those who are sitting here. After listening so many lectures, so many ideas,
so many case studies. I think the women, all of you are empowered. Now tell me, the married woman, today after returning back from this place, how many of you will ask your husband to prepare tea? Because after returning, the first choice is tea or coffee. So how many of you will ask your husband to prepare tea or coffee, or your husband is ready with a cup of tea? Mine. Yes, 1, 2. So no one will dare to ask your husband to prepare tea, huh? Okay, how many married male will go and to please their wife, they will prepare the tea or coffee? कितने आदमी करेंगे बताइए? जो लोग मैरिड हैं, वाइफ को खुश करने के लिए आप जाकर चाय या कॉफी बनाएंगे? Only 2. Only 2. 3. Yes. So, no, why I am saying this is because of our mindset. जो एक जेंडर रोल हमारे दिमाग में बैठ गया है, उससे हम इधर उधर 1 डिग्री भी इधर उधर नहीं होना चाहते हैं. That is the main problem with us. What is the harm in preparing the tea? When you are alone in your house, don't you prepare food or tea for you, yourself? Yes. But when wife is there, you expect that she will prepare and she will provide you the tea or coffee. Both of you are returning back from the office at the same time, more or less. He will put on the male will put on the TV, husband will put on the TV and he will watch, and wife, she will come and she will prepare the tea. And what we discussed, that if women, they are economically empowered, then there is a possibility of less violence. Have you ever seen the Khasi community, Khasi family? Have you ever visited Shillong Secretariat area around 4 o'clock, 3:30 or 4 o'clock in the evening? Have you ever visited the Shillong Secretariat? The roads in and around the Shillong Secretariat, if you visit around 3:30 or 4 o'clock in the evening, 90% you will find they are women. After the office hours, they are going back to their house. क्योंकि उनके यहाँ 3:30-4 बजे, नागालैंड में तो 3 बजे ही खत्म हो जाता है, 3-3:30 तक ऑफिस आवर्स खत्म. शिलोंग में भी ऐसा ही होता है. And if you go inside the Shillong Secretariat, women employees are more than the men. Even though most of the husbands, you will find that they are staying in their house doing some small business, taking the children to the schools, then bringing them from the schools, right? Preparing the food, even during the lunch. But the evening tea, that will be prepared by wife. इवनिंग का चाय जो है वो वेट करता रहेगा जब तक वाइफ आके नहीं उसको बना के दे रही है. होल डे उसने आराम किया है घर में, खाली लड़का को ले गया स्कूल में, ले आया है, शाम को ले गया है, शाम को वापस ले आया है स्कूल से, बस. और सुबह में वाइफ जो लंच बना के गई है, क्योंकि दे टेक द अर्ली लंच, उसी को बच्चे को भी खिलाया है स्कूल से आने के बाद. रेस्ट ऑफ द टाइम टीवी देखा है, और नहीं तो हैबिट पता ही है वहाँ पर क्या है. लेकिन इवनिंग में वो वेट करता है कि जब तक वाइफ आके चाय नहीं बना के देगी, चाय हम नहीं पिएंगे. और बाई चांस चाय नहीं बनाई, तबीयत खराब हो गया, तब तो फिर शामत है. तो दैट इज हैपनिंग, दैट इज बिकॉज ऑफ आवर माइंडसेट. दिस इज हैपनिंग बिकॉज ऑफ आवर माइंडसेट. इसको कहीं ना कहीं हमको ब्रेक करना जरूरी है. अर्लियर वी यूज्ड टू थिंक दैट वी हैव टू मेक
the women aware about their rights and laws. It's good. Now see Mr. Nanda, he was speaking about to make the boys and men aware about the difference between male gender and the female gender. लड़कों को भी aware करना. Now we are thinking. Earlier we never thought of that. Now we are thinking. So when we say the gender equality, all of you know what is the gender equality. It is the equality between men and women. Does not mean that women and men have to become the same, but that their rights, responsibilities, and opportunities will not depend on whether they were born male or female. वो difference नहीं होना चाहिए कि वो as a male जन्म लिया है या female जन्म लिया है. Rights, responsibility, everything should be same. Now to how to progress towards equality. Now what I was explaining, that is the role fluidity, where roles are interchangeable among people according to the need of the situation rather than type male-female roles. Change हो सकता है. We can change. I can prepare tea. I can put the cloth to dry up in the balcony or wherever it may be. नहीं, हम मेल हैं, हम कैसे कपड़ा ले जाके बाहर में डालेंगे? It is the role of a female. That is the mindset. No, we have to interchange. These are some of the roles which are to be interchanged. The family to be made democratic institution where each member has full access to family resources and assets. It means the equal inheritance among children, preference of child not to be based on single sex, children to be valued irrespective of boys and girls. That must start from the family itself, that boys and girls both are equal. Both should get the same opportunity for education, for everything. Then customs, practices, and superstition unjust to women to be negated. There are many kind of superstitions are there against women. That should be negated. Misuse of religion for governing women's reproduction and sexuality to be countered. This is also very important. The mass media to portray women as individual, as today our, I think secretary or director was telling. The car, if you see the advertisement of a car, only you will find that the man is driving a car. You will never find that the one female is driving a car. Nowadays, one or two advertisement of Mahindra it is coming, but most of the time you will see that man is driving a car. And what woman is doing? Woman is advertising that car. Right? कार के बाहर में जो एडवर्टाइजमेंट होता है दैट वुमन इज डूइंग, बट मैन यूजुअली दे ड्राइव द कार. सो ये चीज जो है ये चीज नहीं होना चाहिए, बिकॉज वुमेन दे आर, यू कैन सी द हंड्रेड्स ऑफ वुमेन दे आर राइडिंग कार. सो व्हाई नॉट इन द एडवर्टाइजमेंट दैट वुमेन आर ऑल्सो राइडिंग द कार. Men and women to be subjected to the same laws. Same laws should be applied for men and women, and to create an environment where women do not have to confine with four walls but speak out. This is happening. This is happening in many of the society, that they are covered within the four walls. Still the parda system is still there in some of the society. But we should give the opportunity, they should come out and they should speak out. Then health and nutrition, all of you are aware about this health and nutrition, what is happening with the girls and the women. Similarly, the politics, there must be equal participation of men and women, and at the same time, the decision-making power. Decision-making power should also be the same, right? Now, equal
and quality education for both girls and boys to be encouraged. Quality education, it is not like that girls will go to a very simple school which is located nearby the house, and the boy will go to some good private, good missionary school which is located, say, 10 kilometers away from the house. No, they should get the equal opportunity. If I am capable to send them only to the village school, yes, my son and daughter, they should go to the village school. They should read up to class 12 in that same school. Okay, if I am capable to send them to a public school, let both the sons and daughters should go to the same school. They should be given the same kind of vocational training or the skill training. What we usually do, let the girls go for the normal course for as a graduate, let her get married. But boys, even if he is not intelligent, he will provide him some vocational courses, he will provide him for some skill training so that he can be skilled, he can earn something, right? So the family member, they themselves create the difference. Economic women's work within the household should be socially valued. Yes, we never value their work. If you count from morning till night, the number of hours the women are working, it is much more than the men. It is much more than the men. Women to be encouraged to take bank loans, start own enterprise. Exploitation at workplace to be combated. Now, here I think district social welfare officers are here, CDPOs are here in this group. Okay, so then our program coordinators are also here, then the members from the different agencies, from the government and non-government agencies are here. Now NSS, all of you are aware about NSS, because in most of the colleges and at the +2 level schools, exclusively at +2 level schools, we have NSS units, NSS volunteers. The way we have collaborated this time with the WCD department, you can also collaborate with the NSS volunteers. They are always ready to extend any sort of help. Any sort of help in the means they are educated youth first, and they will be the asset, I can tell you, for any kind of awareness program. If you want to go for the awareness program, you can take the help of the NSS volunteers. Yes, one thing is there, if your location is far off from the college, no, they cannot go. If it is within 8 or 10 kilometer of radius, yes, the NSS volunteers, you can utilize the services of the NSS volunteers when they are free. During examination, now if you want to utilize them, no. Up to the 22nd of December, it is not possible. But again, when they are free, definitely you can utilize their services, because their tenure is for 2 years and they are meant for going for any kind of social service. And mandate of our NSS organization and mandate of the agency, it should be same. As I told you in the morning that gender justice and gender equality is our mandate. It is the mandate of the Sustainable Development Goals also, and it is the mandate of the WCD department also. So easily we can collaborate with NSS. Any agencies can collaborate with NSS, whether it is a government agency or non-government agencies. The Barefoot College International. So we were discussing.
So I told her that if you want to take the NSS volunteer to the tea garden, if you want to train them, or if you want the services of the NSS volunteer in the tea garden, definitely they will do. But it should be reachable within 8 to 10 kilometers, because we don't have any conveyance or anything to go far off places. So that can be done, and I request the agencies, because this is the best platform where we can speak about the collaboration with the different agencies. So you can collaborate with our different agencies, and in the colleges you will find one program officer, one lecturer. We designate them as a program officer. You can contact the program officers. The lists are already made available of all the program officers to WCD department. If it is not there, we will save the list, so you can collaborate with them. So with these words, I hope in near future our work will be more strengthened. Thank you very much. Thank you, sir. Thank you for reassuring us of your help and collaboration in future too. আৰু আমি ইয়াত থকা আমি সকলোখিনিয়ে যেতিয়া আমি ডিষ্ট্ৰিক্টত যাম, আমি নিশ্চয়কৈ, কাৰণ আপোনালোকে আমাৰ বিশেষকৈ DHEW সকল যি আছে বা আমাৰ DPM সকলেও, কাৰণ আমি যেতিয়া আমাৰ ডিপাৰ্টমেণ্টৰ চেম কওক, মেম কওক, ICDSৰ আণ্ডাৰত কওক, পজিশ্যন কওক, হয়নে, PMMVY কওক, আমাৰ মিছন শক্তিৰ বিভিন্ন স্কিম কওক, আমি সকলোৱে আমাক মানুহ লাগে টু ৱৰ্ক উইথ, কমিউনিটি যেতিয়া আমি মবিলাইজেশ্যন কৰোঁ. চ' NSS ইজ ৰিয়েলি এ ভেৰি ষ্ট্ৰং টুল, এণ্ড তেওঁলোকে আমাক বহুতখিনি সহায় কৰিব পাৰে. আৰু আমি কি কৰিব পাৰোঁ, তেওঁলোকে আমাক সেইখিনি সহায় কৰিলে, আমি ষ্টুডেণ্ট ভলেণ্টিয়াৰ্ছখিনিৰ লগত এংগেজ হ'লোঁ. এণ্ড দ'জ ষ্টুডেণ্ট ভলেণ্টিয়াৰ্ছ, আপোনালোকে কি কৰিব পাৰিব, দ'জ ষ্টুডেণ্ট ভলেণ্টিয়াৰ্ছ, ইউ কেন এনকাৰেজ দেম টু বি আ চেঞ্জ মেকাৰ. আপোনালোকৰ লগত যেতিয়া কাম কৰিব, এই ইছ্যুজকেইটাৰ ওপৰত যেতিয়া কাম কৰিব, দে অলছ' নিড টু চেঞ্জ দেমছেল্ফ. তো তেওঁলোকৰ নিজৰ পাৰ্চপেক্টিভটোও সলনি হ'ব. And in that way, we will have a big network of change makers who will really do good in your future. So now, in our A2 session, last part 2 asile, hetu amar jitu experience from the ground kori asilo, hetu kori he bikhoytu aru he grounder pora amak aji amar major kobor babe uposthit ase Indrajit Sinha, the founder of Way Foundation. Way Foundation to is a youth organization, aru teo aji amak telogo experience kobo how to work with youths. So Indrajit, we have very less time, but still let's listen to Indrajit. Aru jete ami এই বস্তুখিনি আমি কেনেকৈ ল'ব পাৰোঁ সেইখিনিও যাতে আমি চাওঁ. Okay, so I can see that a lot of people present here, yate. A lot of the people present here are volunteers from Way Foundation and interns from Way Foundation. So, amar logot mur organization jibilak volunteer korise, intern korise, aji yate jibilak officer hoi pele bohise. So, bhal lagise. So yeah, I was sitting there and I was looking at everyone, that I can see that everyone is feeling full, right? Morning opera, we have been listening around gender based violence and gender based violence, and full like this, isn't it? Yes? Yes? Yeah. Yate, how many of you are like below 29? Raise your hands. 29 and taller? Yeah, almost maybe 30%, right? Yeah, 30% hobo? Which is equivalent to like our youth population in India anyway. So, let us like quickly, because the last session I felt, before I jump and talk about Way Foundation and youth work and all of those, let's warm up a bit. Can I ask everyone to just, put their hands like this? Everyone, please. Right? Just stretch it wide. Aram se. Yeah? Yeah, one more like this. Up like this. Right? Okay, fine. So, NK? Right? So, because I see most of you are training people, right? Yeah, most of our manu training or manu, right? So, our command trainer of field to lage mane. Jete training of field to no hoy, jete na lage mane kiba hall bulu, right? So, my arda quick heri gorim. So, I want everyone to clap with me together, okay? Wait. So, I don't need this. It's very simple. I will just
maybe raise my hand, then you can clap together. I will just do it and you clap together. Okay? Loud hoga lagi hote clap too. Just warming up together. Okay? So. Let's try it once again. What a khula nahi dekho. Ready? Once again, let's try it once again. 1, 2, 3. Okay. I said 1, 2, 3. 1, 2. 1, 2, 3. Okay, I see some people are more happy for clapping for me. Thanks a lot for everyone. Right? So, yes. How many of you feel याते कि मर्द को दर्द नहीं होता? Can you raise your hands? मर्द को दर्द नहीं होता. Can you raise your hands? How many of you think it's true? I can see a lot of मर्द हंस रहे हैं यार, ये तो out of syllabus का सवाल है. मर्द को दर्द नहीं होता है? Can you raise your hands? No? Great. All of you feel that मर्द को दर्द होता है. How many of you truly cry a lot? Lalita, take this number. Interesting number, huh? मर्द को दर्द नहीं होता है पर रोती भी नहीं है मर्द. How many of you men cry here? Raise your hands. Very less. So this is a very strange data. Man here thinks मर्द को दर्द नहीं होता, सच में नहीं होता है. क्या होता है मर्द को दर्द, पर मर्द रो भी नहीं रहे हैं. वो डेटा निकल के आ रहा है. Right? So I think this is one big question that I tend to ask in my organization with the young people कि मर्द को दर्द होता है या नहीं होता है? अगर होता है तो क्यों होता है? खाली ब्रेकअप के बाद होता है? या फिर डिवोर्स के बाद होता है? या नौकरी छूट गया तो होता है? राइट? या फिर एग्जाम से फेल हो गया तो होता है? और बचपन में बुढ़ापे में क्यों नहीं होता है? आई टेंड टू आस्क दिस क्वेश्चन विद ऑल द यंग पीपल दैट वी वर्क विद, एंड वहीं पे लॉट ऑफ यंग पीपल स्टार्ट स्पार्क्स इन द हेड कि कुछ तो अलग होने वाला है अभी बात, कि हम मर्द बचपन में तो रोते हैं, करेक्ट? 5 years, 6 years, 7 years, तार पिछवाद वी स्टॉप क्राइंग, राइट? एंड beautifully, women have done excellent in this field of expressing emotions, expressing soft emotions. Women has done extensively well. Men will always express emotions in a bathroom all alone. Right? Whether it is our spouse, whether our sister, mother, emotion to express nokoro ami. Right? Hoy na? Diplomatic lagi se yaar. Right? Hoy na? We men don't express. Women are doing excellent expressing their emotions, which in that regard, I'm using the NFH's recent data just saw, the rates of suicide also higher in men than women. Right? The rate of suicide is very high. I think we need to question ourselves, why don't we cry, why don't we express? What is intimacy for a man? Why women are more intimate? We see that women are more intimate than men. Is it men are more intimate only in having sex? Or men are also intimate otherwise in showing emotional maturities? Answer is confusing hai ye sare sawal, right? Hoy na? We don't ask. So what we do in my organization, when we tend to work with gender-based violence, this is the basic sawal we put on the table. कि मर्द को दर्द नहीं होता है, emotional maturity, expression, intimacy. Suddenly the youth be like, "Ba, eitu to kuno khuda na ajile ke." Right? Perspective kuno diya hai. Right? And from there begins a lot of discussion in this space around what should men be doing and what should men be thinking and how should we women be looking at man and what are the regards in this. And it begins from, while we work with young people in different college, one thing comes up. See, I was looking at the data कि याते elopement issues हमारा homot rise हुए ऐसे, right? And many of us disagree that लड़ा सोली प्रेम करे college होत. But it happens. Again, I was talking to Lalita the other day while we were talking about the gender-based violence or good program too. We were talking about it. We just were talking that how to engage young people into this scenario. Then we felt young people are one thing. We have to agree to this youth psyche is that young people have prem koribo, and they the first time a youth coming out of the home is experiencing opposite sex in a different way. Agoloke only brother, mother and sister lagot expression korise. Yeah, he's having a friend, female friend who is not a sister. She can be my girlfriend, or not even girlfriend, but just sister. This is the first time these young people are experiencing engagement in opposite sex. That's a very crucial point for them to understand how to behave with this group of people.
how to understand with this group of people. Why it is okay for a boy to buy sanitary pad for his girlfriend, but not okay for the boy to buy sanitary pad for the sister. Right? So, perspective table we see that a lot of young people now want to engage in the dialogue. कि अच्छा ये तो इंटरेस्टिंग सवाल इसको तो अभी इसने उंगली किसी ने किया नहीं था इसको लेके घर तो ना पाते कथा एबिलाक লৈ পেলাই স্কুলত কলেজত দেখোন টিচার প্রফেসরে লাস্ট পাই এবিলা কথা পাতে বলে স্ট্রেট ফরওয়ার্ড সো উইথ দিস my organization has been working for the last 10 years আজি ইমান ভলান্টিয়ার দেখিছো আমাৰ ইয়াতে ভোটেশনৰ ভলান্টিয়াৰজন ভাল লাগিছে বয়স হৈছে অকমান 10 years হৈ গল ৱে ফাউন্ডেশন working in this ground so আমাৰ work has been around using theater, using sports for development, using theater, using art, belek mechanisms and means লৈ পেলাই আমি youth লগত কাম কৰো on gender based violence, right? You know, one time I was told that approaches ki use kora hoy amar youth work or khetre. What are the approaches that we use? The first approach, and I was told that Lalita, that a lot of you sitting here are the duty bearers. You will go back home and will work and engage. Like Deepak sir said that a lot of you can engage with NSS units at the district level. So when you're working with young people, there are some principles and approaches we really worked well with us. One, co-creation. You cannot create a food for the young people at the table and tell them, आके खा लो. खाके जाएंगे, बर्तन नहीं धोएंगे. You want the young people to come and eat and wash the utensils. You call them during the cooking, which is co-creation. You get them involved in the cooking. Only then they will wash the utensils, otherwise not. Co-creation. Number two, youth as 21st century meta skills. Youth work boli koal loge lage. It is seen that ki amar karne ki koribo. You know what young people can do for us, right? We are looking at this very. See, I will give you a very interesting perspective. What a youth can do for us, it's like toy ki koribo paribi amar karne. I can ask this question to the young people. Ete amar logot yate Divya, Pallavi, Kaushik, and many of these young people are sitting here. When I ask them ki what do this for us, they ask आप क्या करेगा मेरे लिए? I said certificate देगा. This guy says that कि नहीं चाहिए. Gone are the days where you lure young people with certificates. They also know that ये कुछ काम में नहीं आने वाला. Now I ask this question to adults who are engaging young people that ये तो हमें की दियो, की दिम, की लागे यो तोर. What is the thing that they need? How far do we understand what a youth cries for today? Aji 2022, what a young person is crying for, what his needs are. You don't fill up their needs, he is not coming back to you at all. Certificate gone. It will like old time and days hoy goise tia. Certificate cannot lure anymore. Mutton khwai diba, kiba ani khana khwai dim. This is not working with the young people anymore. They will rather not do work, but they will not come and have the lunch and go back. Okay, yeah. So they will not go and have the lunch and come back, right? So it's very critical that we need to understand what these young people needs. The world is getting crazy. Jiman graduate 2021 ro hoisile at 2022 22 bosorat the number has drastically increased, right? Do you agree? Yes. Himan kini job space ulaise 21 years old. Where do they go? बैठ के रो रहे, नौकरी कहाँ मिलेगा? At the same time, the world is becoming automated, more and more automated, more and more artificial based intelligence stuff are coming up. Where do these young people go? Who is thinking what they are crying for? এই বিলাক কিবা কিবি এপ আছে যত ইউথ বিলাকে আহি পেলাই ভেন্ট কৰিব পাৰে মানে যি তি ক'ব পাৰে what they are feeling এনে কিছুমান এপ আছে if someone will go in this app you will see that what they are crying for. Yes, if you can give what they are crying for, they will work with you as a co-creators, otherwise they are not coming to your table. So this is another perspective we felt ki youth need skill sets and understanding of the real world. Skill and real world understanding. The way the world is changing. Again, of us how much updated we are, kiman fast world change hoise. Right? Ami nije updated no hoy. The youth ki ami dim skill, how the world is changing fast. Many of you have son and daughter in the youth class 10, 11, 12 bohoto lora sore thakibo yate, right? Kar ase? The kids are studying in college and 9, 10 matriculations. Yeah, so you are feeling what I'm talking about, right? What do you give as a skill to your kids? The skill you think you don't have it. So that's very critical to understand what are the skills young people need. Give the skill, they're coming back to you. So number 2, we have always remembered that we are giving the skill needed and we always figure out the skills what these young people need.
Belek youth group or belek skill set requirement thake. Need to work on that. Thirdly, youth as partners. As I said, you cook for them and want them to eat, they will not eat it. So look at the young people as partners, proper partners and not beneficiaries. You thought beneficiaries साले नहीं करेगा ये लोग. Because वो age भी से होता है कि दोस्त बना रहा है कि नहीं बना रहा है, बच्चा देख रहा हमें, बच्चा देख रहा हम तो नहीं आएगा. So if you look at it as a partners, and finally, whole process has to be led by young people. Put young people on the front. So like my organization 10 years ago, I started when I was 25. So I'm 35 right now. I'm moving out of the organization as CEO. Someone else will be the CEO from next year. And the CEO age all 29 years. And this is the way it will continue. The CEO will always be less than 5. Why? Obviously youth led रखना है. मैं 50 साल का बुढ़ा 20 साल के बच्चे को क्या चाहिए? How do I know this? वो किधर थोड़ी बहुत पढ़े नहीं to speed to নোৱাৰিম, right? So organization policy बनाई दिছে कि youth like CEO will be always 25, 26, 27 level or CEO থাকিব. Program manager হ'ব পাৰে, boycott, whatever. But CEO, the duty bearer, the boss has to be young person. Only then the youth led is happening. Fast changing jibilak hoy ase. It is always the organization is growing at the same time. That's why they call it We Are Young Foundation. I cannot at the age of 55, I cannot tell that ki I am coming from We Are Young Foundation. Koi pela bhagenge, right? So youth as like partners and youth are leading from the front. So jete aap loga organization program kori bo jete aap loge nijor community the ground dot, you have to ensure that your youth are leading from the front. NSS volunteer matile put them in the front. NYK mati se put them in the front. Don't you go in the stage. Stage or jodi 5 jon manu mati se ensure that 3 are young people. See the magic, I'm telling you. Pasta dignitary mati se stage or ensure 3 are young people by 25, 26. Magic दिखाई देगा आपको. आपका पर्सपेक्टिव बदल जाएगा यूथ के सामने. आप ही के साथ पीछे घूमेगा ये लोग. ये आंटी समझती है, अंकल समझता है, ये दादा समझता है. Right? यूथ लोग काम कर लेगा. स्टेज और सब 55 और मानो बहाई दिसे. It's not matching. So we need to change a bit of that psyche to engage young people. And finally, excellently worked with us. Powerful was that ki fun. Less fun, no young people. मस्ती नहीं है, कोई young people नहीं आने वाला आपके programs में. To ensure that you have fun element imbibe in the program will be critical. Right? So then you were talking about all these topics which are very powerfully coming in the bottom left. Finally, I would like to close this with a beautiful film which was recently made by UNICEF for us. Sound to नहीं कहते? Okay. So हमारा एक intervention आसे where we play sports, football, right? Football आप लोगों को जाने कि लड़ा बस स्वाली खेले, right? आमी mix कर दिसो लड़ा स्वाली मिलाई दिसो. Gender based violence और programming और लड़ा स्वाली 3टा स्वाली 2टा लड़ा. And we said एक साथ खेलो. Ball ना पाए स्वाली है. Then we said first goal स्वाली दिबो लगिबो. तेते है गोल सीरीज स्टार्ट होबो. लड़ा बिल्ला को साहब नहीं खेलेगा. A to cheating ये नहीं हो सकता. But the program is running really well. These girls have been to US. Recently, these girls have met Sachin Tendulkar and Ayushman Khurrana and UNICEF Delhi. Very powerful girls, and this intervention is very powerful. If you want to try this sports, inclusive football sports, please do connect with us. We are available in Instagram. Karkar Instagram, raise your hands, please. Instagram. Perfect. Please follow us in Instagram. We can connect and chat in Instagram. Way Foundation bully page jata. And finally, this is a small film, just 2 minutes, we can watch. जब हम 13 इयर्स था तो मेरा मम्मी गुजर गया तो मैं आंटी का साथ में रहने लगी. हम लोग लकड़ी कटने चाहती थी जंगल में. हम लोग लकड़ी सेल करता था एक बंडल ऐसा ताकि हम लोग स्कूल के लिए थोड़ा सपोर्ट कर सके खुद के लिए. वो इस लोग बोलते थे लड़के लोग फुटबॉल नहीं खेल सकते, हाथ पैर टूट जाएगा. जब हम लोग को फुटबॉल खेलने नहीं देते थे लड़का लोग तो हम लोग पैसा नहीं था हम लोग तो खरीदने के लिए और वो लोग नहीं देगा तो क्या होगा. हम लोग का भी प्लास्टिक वो सब से बना के तो खेल सकते हैं तो हम प्लास्टिक से बना के खेलेंगे. हम लोग फुटबॉल खेला तो हम लोग को एक्सपीरियंस मिला. पहले में तो बास में चढ़ने के लिए हम लोग डर लगता था, बाहर में जाने के लिए आदमी से बात करने के लिए डर लगता था. तो अभी तो ऐसा नहीं है. फुटबॉल ने बहुत चेंज दिलाया हम लोग को.
गांव में चाइल्ड मैरिज बहुत होता था, तो हम लोग गांव में थोड़ा सा मीटिंग किया है अबाउट चाइल्ड मैरिज. अभी जो मैरिज मीन्स शादी करेगा ऐसे 15 साल बा 16 इयर्स ऐसा होने से अगर मैरिज करने से हम लोग बोला कि हम लोग पुलिस कंप्लेन कर देंगे. पहले तो लड़के लोग खेलने के लिए मतलब नहीं जानते थे, आजकल ज़्यादा ही जान गया और इसीलिए लड़का लड़की एक साथ खेलने में आजकल तो बहुत अच्छा लगता है. इंडिया के फेमस प्लेयर बनना है मेरे को, और आगे जाके सब स्टूडेंटों को जो लोग अभी नहीं खेलते, जो लोग ड्रीम नहीं ऐसे बैठते, वो लोग ड्रीम देना है और वो लोग को टीच करने में. This girl went to US from our side and who recently met Sachin Tendulkar. Yeah, thanks. Thank you, Indrajit, for this wonderful presentation of your Way Foundation work, and also enlighten us with the different aspect that we need to take care of when we will work with the youths. Hoine? Hoine? So with this, we have come to the end of our second important technical session. আমি sum up কৰাৰ আগতে মই অলপ 5 মিনিটৰ কাৰণে হলেও ফ্লোৰটো ওপেন কৰিছো. আমাৰ ৰেসপেক্টেড প্ৰেজেন্টাৰ সকল আছে, এনএসএছৰ পৰাও ছাৰ নাই যদিও তেওঁৰ সহযোগী আছে. সো আপোনালোকে কিবা সুধিব বিচাৰিব নেকি? কিবা জানিব বিচাৰিব? নে শুনি বেছি ভাল লাগিছে আজি? কিবা কব আৰু সুধিব নে কিবা? Or otherwise I'll sum up this. ৰাতিপুৱা এক্সপিৰিয়েঞ্চ এটা শ্বেয়াৰ জাষ্ট কৰিব লৈছোঁ. মোৰ ডাঙৰ ল'ৰাটো 4.5 বছৰ হৈছে আৰু এতিয়া মই ৰিচেণ্টলি মোৰ দুটা ল'ৰা মই ৰিচেণ্টলি সিহঁতক মানে পিংক কালাৰ শ্বুজ আনি দিলোঁ. মানে মই সদায় কওঁ মানে ল'ৰা ছোৱালী এনেকুৱা একো হেৰি নাই, এইবিলাক মানে মই এইবোৰ নাভাবোঁ কাৰণে মানে মই পিংক কালাৰ শ্বুজ আনি দিছোঁ. তেই থাকা দেই. তাৰপিছত আজি কিবা সিহঁতে ইউটিউবত কিবা এটা হেৰি চেনেল এটা চাই ব্লেড এণ্ড নিকি, মই বৰ এটা নাজানো, কিবা ব্লেড এণ্ড নিকি বুলি এটা শ্ব' এটা আছে মানে অনলাইন ইউটিউবৰ চেনেল এটা. তাতে মানে হেৰি কিবা দুটা ল'ৰা হেৰি দেখায় আৰু তাতে কৈছে ব্লেডে কৈছে আই ডোণ্ট ৱান্ট পিংক আৰ ফৰ গাৰ্লছ এনেকৈ বুলি ক'লে. তাৰপিছত মোক মোৰ ল'ৰাটোৱে সুধিছে মামা তুমি মিছা কৈছা নে ব্লেড এণ্ড নিকি মিছা কৈছে? তো মানে মই জাষ্ট মানে এতিয়া ভাবি আছিলোঁ মানে কণ্টেণ্টটো কিমান হেৰি ইম্পেক্ট কৰে. হি জাষ্ট 4.5 year বাচ্চা এটা মানে টু ৰিলেট টু অল দোজ থিংছ. মামী মোক এনেকৈ কৈছে পিংক কালাৰ ইজ ফৰ এভৰি ওৱান, ইটছ ফৰ মানে বইজ এজ ৱেল, আৰু ব্লেড এণ্ড নিকি কিন্তু মানে কৈছে যে ইটছ নট ফৰ বইজ. এইটো জাষ্ট মানে এটা থট আহিলে, জাষ্ট ৱান্টেড টু শ্বেয়াৰ. থেংক ইউ. So ultimately, this is what we were talking from the morning, the stereotype thing. No, the presentation of jitu amar bahut dhuniya ke first session te koa goise. Yes, it's true, very true. Aru kunba kiba kobo? আপোনালোকে কি ভাবিছে মই নাজানো, কিন্তু মই ভাবিছো যে আজি সেশন কেটা মোৰ কাৰণে এনলাইটেন এজ এ পাৰ্সন. Okay, there I think I have seen a yeah. Please on your mic. Put on your আপোনাৰ mic to on কৰক. Hello. You can introduce yourself also. Yes, ma'am. My name is Chandana Kashyap. আৰু মই উজ্জ্বলা শোণিতপুৰৰ প্ৰজেক্ট ডাইৰেক্টৰত কাম কৰি আছোঁ. চ' মেম মই ইয়াত এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিব বিচাৰোঁ যে আমাৰ এতিয়া এটা চেঞ্জেছ দেখিছোঁ NCERT কিতাপবিলাকত. তো তাত দেখোঁ যে আগতে যেতিয়া দেখুওৱা হয় কিতাপত যে অকল মাকজনীয়ে ভাত বনাই আছে আৰু বাপেকজন অফিচত গৈছে, কিন্তু এতিয়া সেইটো চেঞ্জ কৰিছে. বা আগতে দেখোঁ যেতিয়া গছ এটা ক্লাইম্ব কৰিছে ল'ৰাটোৱে কৰিছে আৰু ছোৱালীজনী মানে ডিপেণ্ডেণ্ট হয় তলত ৰৈ আছে. এতিয়া সেইটো চেঞ্জ হৈছে যে ছোৱালীজনী গছত উঠিছে আৰু মানে ল'ৰাটো ৰৈ আছে বা মাক অফিচত গৈছে. চ' মই ভাবোঁ সেইটো এটা বহুত ভাল চেঞ্জেছ আনিব, কাৰণ সেইটো সেই আইডিয়াটো একদম সৰুৰ পৰা ল'ৰা ছোৱালীৰ মনত থাকিব যে অ'কে ছোৱালীজনী ডিপেণ্ডেণ্ট নহয়, ছোৱালীজনীও ক্লাইম্ব কৰিব পাৰে. তো সেইকাৰণে মই ভাবোঁ যে সেইটোৱে আমাৰ মানে ছ'চিয়েলাইজেশ্যন প্ৰচেছটোত বহুত হেল্প কৰিব. Yes, true. And then thanks to NCERT for at least তেওঁলোকে ভাবিছে they have actually change has started.
So last response, if any. Okay, I think nine. So I really give my heartiest thank you to all my distinguished panelists, our resource persons from UN Women, from UNICEF, Way Foundation, and of course from NSSS. Thank you, sir. Thank you for giving us your time and enlighten us with your vast experiences. Thank you, sir. তো এতিয়া আমি শেষৰ পাৰ্টটো পাইছোহি আৰু আমাৰ ইয়াতে সামিং আপ আছিলে এণ্ড ৱে ফৰৱাৰ্ড আছিলে এজ ডাইৰেক্টেড মই এইখিনি ক'বলৈ আহিছোঁ আমাৰ সামিং আপত আমাৰ বিশেষ একো নাই আমি প্ৰথম আমি ফাৰ্ষ্ট যিটো আমাৰ টেকনিকেল ছেশ্যন হ'ল তাত আমি ৱমেন ইকনমিক এম্পাৱাৰমেণ্টৰ ওপৰত আমি অলপ কথা শুনিলোঁ আৰু ৱাই ৱমেন ইকনমিক এম্পাৱাৰমেণ্ট এণ্ড ডেট ছ'চিয়েল এম্পাৱাৰমেণ্ট ইজ ছ' ইণ্টাৰলিংকড এণ্ড ইণ্টাৰকানেক্টেড আমি সেইটো গম পালোঁ আৰু এট দ্য ছেইম টাইম আমি এইটোও বুজিলোঁ যে আমি যদিহে ভায়লেঞ্চ এগেইনষ্ট ৱমেনৰ ওপৰত successfully কাম কৰিবলৈ হয় to prevent those violence against women and girls আমি তেওঁলোকৰ স্কিলিং তেওঁলোকৰ এণ্টাৰপ্ৰেনিয়ৰশ্বিপ বা তেওঁলোকৰ ইকনমিক এম্পাৱাৰমেণ্টৰ ওপৰতো সমানে কাম কৰিব লাগিব আৰু তাৰ কাৰণে আমাৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনিয়ৰশ্বিপৰ পৰা আৰম্ভ কৰি আছাম স্কিল ডেভেলপমেণ্ট মিছনৰ পৰা আৰম্ভ কৰি আছাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনৰ পৰা আৰম্ভ কৰি বহুতখিনি আমাৰ চৰকাৰী বিভিন্ন ধৰণৰ স্কিমছ এণ্ড প্ৰগ্ৰামছ উপলব্ধ আছে এতিয়া ইয়াৰ টেক অৱেটো হৈছে কি এট দ্য ডিষ্ট্ৰিক্ট লেভেল উই নিড টু আইডেণ্টিফাই দ'জ institutions and their schemes তেওঁলোকৰ কণ্টেক্ট পাৰ্চন তেওঁলোকৰ ইয়াতো অলৰেডি আমাৰ DPM সকল আছে SRLMৰ আমাৰ WCD আছে গতিকে আমি সেই কণ্টেক্ট পাৰ্চনছখিনিক আমি উলিয়াই আনিব লাগিব আৰু আমি তাতে প্লেন কৰিব লাগিব হাউ টু কানেক্ট দেম উইথ দিছ যিহেতুকে এতিয়া WCD আৰু SRLMৰ মাজত অলৰেডি আজি আপোনালোকৰ সন্মুখত MOU চাইনো হৈছে চ' আমি এই বিষয়টোৰ ওপৰতো কাম কৰিব পাৰিম দ্বিতীয়তে আমাৰ যিটো ছেকেণ্ড টেকনিকেল ছেশ্যনটো আছিল যিটো এংগেজিং উইথ মেন এণ্ড বয়জ এইটো বস্তুটো আপোনালোকে ভাবিব পাৰে যে উই ডোণ্ট নিড টু আমি বহুত সাংঘাতিক কিবা এটা বস্তু ক্ৰিয়েট কৰিব নালাগে যেতিয়া আমি এৱেৰনেছ আমি বহুত ৰাতিপুৱাৰ পৰা কৈ আছোঁ এৱেৰনেছ কিন্তু আমাৰ ছেশ্যনবিলাকৰ পৰা এইটো ওলাই পৰিছে উই হেভ টু আইডেণ্টিফাই ফাৰ্ষ্ট দ্য টাৰ্গেট গ্ৰুপ অফ আৱাৰ এৱেৰনেছ প্ৰগ্ৰামছ দিছ ইজ হোৱাট উই কেন টেক away from the two particular session যে আমাৰ awareness campaigns বোৰ আমি কৰি আছো আমি sensitization workshop বিলাক কৰি আছো তাত আমাৰ target group to কি and according to that target group we have to develop those materials the content of the sensitization program এইটো এটা খুব ডাঙৰ টেক away আমি ভাবিছোঁ আজিৰ পৰা আমি আজি ইয়াৰ পৰা লৈ যাব পাৰিম হয়নে আমি যেনেকৈ যদি if we are doing sensitization workshop if we are doing awareness workshop for change maker with youths then the approach will be very different if we are doing the same with the duty bearers then the same approach will be মানে objective will be the same but the approach will be a change approach এই বস্তুটো কিন্তু আমি আমাৰ প্ৰত্যেকটো প্ৰগ্ৰামিঙতে এইটো আমি এটা মনত ৰাখিবলগীয়া কথা আৰু দ্বিতীয়তে আমি সদায় যিকোনো আৰু ছেকেণ্ড টেক অৱেটো হৈছে আমাৰ কাৰণে আমি যিখিনি প্ৰগ্ৰাম আৰম্ভ কৰিম ফৰ জেণ্ডাৰ ইকুৱেলিটি প্ৰত্যেকটো প্ৰগ্ৰামৰে এটা প্লেন ৱে হ'ব লাগিব হয়নে আমি যেনেকৈ প্ৰজেক্ট মেনেজমেণ্ট এটা কৰোঁ বিগিনিঙৰ পৰা শেষলৈকে আইডেণ্টিফিকেশ্যন অফ দ্য গেপছ আইডেণ্টিফিকেশ্যন অফ দ্য চেলেঞ্জেছ then how to mitigate those and who are the collaborative partners at the ground amar karone kun collaborative partners hobo pare a particular issue to resolve koribole he collaborative partners khinik ami identify koribo lagibo teolukor logot eta hu shrinkhola boddha weight ami kam khini arambho koribo lagibo and last but not the least ami haju hoy thakibo lagibo to for any kind of backlash ami backlash pabo paru amar programming to para ami jikono dhana negative remarks pabo paru then how we will ensure a very robust monitoring and evaluation of the project that we are doing ba ami jitu program ami kori asu aro hekhot and the last takeaway from all the two session is that collaboration and consensus building this is one very very important thing aro aji ei hobhar mojiate আমি collaboration এটা উৎকৃষ্ট উদাহৰণো দেখিলো কেনেদৰে আমাৰ ASRLM আৰু WDWCD একেলগে আহিছে থ্ৰু MOU বা গুটে প্ৰগ্ৰামিংটোৱে তেওঁলোকে যদিও 23rd তেওঁলোকে শেষ কৰি আছে কিন্তু তেওঁলোকে আজি আমাৰ লগতো এই প্ৰগ্ৰামিংটোত কোলাবৰেট কৰিছে নহয় জানো আৰু লগতে NSSS so this is I think this should be the message that should go to the district আপোনালোকৰ ডিস্ট্ৰিক্টত under the leadership of your respective deputy commissioner হক বা CEO হক তেওঁলোকৰ লগত আমি মানে তেওঁলোকৰ আগত আমি এখিনি প্ৰেজেন্ট কৰিব লাগিব আৰু আমি কেনেকৈ ডিস্ট্ৰিক্টত হে কোলাবৰেচনটো আনো হেতু আমি এনশিওৰ কৰিব লাগিব so these are the takeaways from our today's program and we hope
After returning back to your duty station, you will definitely give a very serious, এটা serious note দিব to these takeaways. আৰু বাকি যিকোনো ধৰণৰ আপোনালোকৰ কুৱেশ্যন কুৱেৰি কাৰণে আমি ASRLM DWCD আমি আপোনালোকৰ লগত আছোঁ আৰু এট দ্য চেম টাইম আমাৰ ৰেছপেক্টেড টেকনিকেল পাৰ্টনাৰ সকলো আমাৰ লগত আছে গতিকে আমি আপোনালোকক সকলো মুহূৰ্ততে যিমান ধৰণৰ সহায় সহযোগিতা লাগে আমি আমাৰ ফালৰ পৰা দিম আৰু এতিয়া শেষ কৰিবৰ বাবে আমাৰ জইণ্ট ডাইৰেক্টৰ DWCD শ্ৰীমতী সংগীতা বৰঠাকুৰ বাইদেউক মই অনুৰোধ কৰিলোঁ আজি সভাৰ ভোট অফ থেংকছটো দিবৰ বাবে আৰু উইথ ডেট ভোট অফ থেংকছ উই উইল বি কামিং টু দ্য এণ্ড অফ টুডেজ প্ৰগ্ৰাম সংগীতা বাইদেউ Good afternoon all. আমি এতিয়া আহি শেষ অৱস্থাত উপনীত হৈছোহি মঞ্চত উপস্থিত বিভিন্ন আমাৰ ৰিসোৰ্স পাৰ্সন সকল আমাৰ পাৰ্টিসিপেন্টস সকল বিভিন্ন আমাৰ DSWs CDPOs then NGO DPO DPM SRLM then officials from Sadhar Griho, Ujala, and all participants. মই আপোনালোকে একদম আৰম্ভণিৰ পৰা আজি ৰাতিপুৱাৰ পৰা আহি ইয়াত ইমান দূৰ দূৰণিৰ পৰা আহিছে সকলোকে এটা সমূহীয়া ধন্যবাদ দি লৈছোঁ প্ৰথমেই তাৰ মই আজি আমাৰ ৰাতিপুৱা যেটো সেশন আৰম্ভ হৈছিলে আমাৰ সন্মানীয় আমাৰ প্ৰিন্সিপাল সেক্ৰেটাৰী স্যাৰ মুকেশ চন্দ্ৰ সাহু স্যাৰ আহিছিলে তেখেতক মই মোৰ হলাগৰ খৰাই আগবঢ়াইছোঁ আমাৰ মাজত আছিল ইউনিসেফ ডক্টৰ মধুলিকা জনাৰ্দন তেখেতকো মই যদিও বৰ্তমান নাই মোৰ ফালৰ পৰা তেখেতৰ মূল্যৱান আমাক উপদেশ তথা বক্তব্য আগবঢ়াইছিল তেখেতক মই মোৰ ফালৰ পৰা হলাগৰ খৰাই আগবঢ়াইছোঁ আমাৰ মাজত আছিল শ্ৰীমতী কৃষ্ণ বৰুৱা SES মিছন ডাইৰেক্টৰ ASRLM তেখেতকো মই জনাইছোঁ হলাগৰ খৰাই আগবঢ়াইছোঁ আৰু আমাৰ মাজত আছিল সেক্ৰেটাৰী স্যাৰ শ্ৰী পাৰ্থপ্ৰতিম মজুমদাৰ স্যাৰ তেখেত সকলো আমাক বহুতখিনি আহি উচিত কৰি থৈ গৈছে মই মোৰ ফালৰ পৰা হলাগৰ খৰাই বা টিম WCDৰ পৰা হলাগৰ খৰাই আগবঢ়াইছোঁ আৰু বিশেষকৈ আমাক আমাৰ সঞ্চালক মহোদয় এই গোটেই যেটো প্ৰগ্ৰাম আমাৰ অনুষ্ঠিত হ'ল সকলোকে উপদেশ দি আৰম্ভণিৰ পৰা বহুত যিমানখিনি আগুৱাই লৈ গ'ল এটা আটক ধুনীয়া এটা অনুষ্ঠান পাতিবৰ কাৰণে যিমানখিনি উপদেশে আমাক কৰিলে এই তেওঁলৈ আমাৰ মোৰ ফালৰ পৰা আন্তৰিক হলাগৰ খৰাই আগবঢ়াইছোঁ বাকি আমাৰ মাজত আজি সকলো পৰ্যায়ৰ ৰিসোৰ্স পাৰ্সন সকল আছিল ধৰক SRLMৰ আমাৰ UN আছে আৰু তাৰ আগত আমাৰ বহুতখিনি ৰিসোৰ্স পাৰ্সন ইয়াত আহি গৈছে মই প্ৰত্যেকৰে নাম ক'বলৈ এতিয়া বহুত দীঘলীয়া আৰু বহুত আমাক মূল্যৱান কথা কৈ গৈছে যিখিনি আমি প্ৰেক্টিকেল ফিল্ডত তেওঁলোকৰ এক্সপিৰিয়েন্স যেটো আমাৰ নাৰী সমাজৰ যেটো আমাৰ সিনাৰিও হেতুৰ ওপৰত তেওঁলোকে কেনেকৈ কাম কৰিব লাগে বা তেওঁলোকৰ অভিজ্ঞতা কি এগৰাকী যিগৰাকী মই কৈছোঁ আমাৰ কি বাইদেউ আছিলে তেখেতে আমাক ইমান ধুনীয়াকৈ তেওঁৰ অভিজ্ঞতা ক'লে প্ৰেক্টিকেল কথা কিছুমান ক'লে যিখিনি তেওঁৰ চেলেঞ্জ বা তেওঁলোকে কি ধৰণৰ পঢ়ি আছে ধৰক সাধাৰণ কথা এটা আমাৰ চৰকাৰৰ ফালৰ পৰাও আচলতে ল'ব লাগে যে যেটো তেওঁ ক'লে এগৰাকী শিপিনীয়ে কাপোৰটো আমাৰ যেটো আমাৰ গামোচাখনকে আপোনালোকে চাওক যিখন গামোচা আমি লওঁ সদায় য'তে ত'তে আমি যিখন দি থাকোঁ একো কিন্তু কামত আমাৰ নাহে কিন্তু আমি সদায় সেইখন সবেই প্ৰিফাৰ কৰে সেইখনে কিয় সেইখন অলপ কম দামত পোৱা যায় যিখন আমাৰ ঘৰত আমাৰ শিপিনীয়ে বয় সেইখন মই নিজে ব্যৱহাৰ কৰা মোৰ নিজৰ অভিজ্ঞতাৰ পৰা কৈছোঁ সেইখন দামী কিন্তু সেইখন আমি কিনিবলৈ নাযাওঁ আমি খুব কমেহে সেইখন বিচাৰিব তেনেকুৱা ধৰণৰ তেওঁ প্ৰেক্টিকেল কিছুমান কথা কৈ গৈছে আপোনালোকক আৰু অনুৰোধ জনাইছে আমিও সেইটো ভাবিছোঁ আমাৰো হয়তো বিভাগৰ ফালৰ পৰা
এজ এ এজেঞ্চি গভৰ্ণমেণ্ট এজেঞ্চি আমাৰো আছে চৰকাৰৰ ফালৰ পৰা এনেকুৱা ধৰণৰ পদক্ষেপ ল'বলৈ মই ভাবোঁ আমাৰ পৰৱৰ্তী সময়ত এনেকুৱা দিন আহিব যাতে আমি এনেকুৱা ধৰণৰ পদক্ষেপ ল'বলৈও আগবাঢ়িব পাৰোঁ হয় যাতে আমাৰ থলুৱা শিপিনীসকলক অগ্ৰাধিকাৰ দিয়া হয় গতিকে তেনেকুৱা ধৰণৰ পইণ্টটো তেওঁ দেখুৱাই গৈছে মই তেওঁলৈ মোৰ আন্তৰিক শলাগৰ শৰাই ধৰা ধন্যবাদ আগবঢ়াইছোঁ প্ৰত্যেকজন ইয়াত মানে প্ৰত্যেকজনে শেষৰ পৰা প্ৰত্যেকটো টেকনিকেল ছেছনত প্ৰত্যেকজন ৰিচোৰ্চ পাৰ্চনে বহুত ধুনীয়াকৈ আমাক তেওঁলোকৰ অভিজ্ঞতা সহা কেনেকৈ কৰিব লাগিব কেনেকৈ NSS ভলেণ্টিয়াৰ লগাব পাৰিম কেনেকৈ UN কাম কৰিছে কেনেকৈ অৰ্গেনাইজেশ্যনে কাম কৰিছে সকলো জনাইছে সকলোকে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু বিশেষকৈ আমাৰ পাৰ্টিচিপেণ্টসকল মুখ্য আৰু তেওঁলোকে গৈ এতিয়া ফিল্ডত কাম কৰিব মই তেওঁলোকক মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ তথা শলাগৰ শৰাই আগবঢ়াইছোঁ পৰৱৰ্তী সময়তো তেওঁলোকে আমাৰ সহায় সহযোগিতা কামনা কৰিলোঁ পুনৰবাৰ সকলোলৈকে ধন্যবাদ জনাইছোঁ আমাৰ মাজত মিডিয়াৰ মানুহ আছিল মই তেওঁলোককো এতিয়াও হয়তো আছে বা আগতীয়া সময়ত আছিলে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ তথা শলাগৰ শৰাই আগবঢ়াইছোঁ পুনৰবাৰ বিশেষকৈ আমাৰ মাজত হাবৰ যিটো আমাৰ ষ্টেট হাবৰ কাৰ্যকৰ্তা আছে আমাৰ মাজত আমাৰ ডেপুটি ডাইৰেক্টৰছসকল আছে আৰু আমাৰ SRLMৰ কৰ্মকৰ্তাসকল আমাৰ লগত আছে অফিচাৰ্ছ এণ্ড অফিচিয়েলছ আছে সকলোকে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ তথা শলাগৰ শৰাই আগবঢ়াইছোঁ আৰু যদি কোনোবা ৰৈও গৈছে সকলোৰে আমি পূৰ্ণ সহযোগিতা পাইছোঁ সকলোকে মোৰ আন্তৰিক ধন্যবাদ তথা শলাগৰ শৰাই আগবঢ়াইছোঁ পুনৰবাৰ সকলোলৈকে ধন্যবাদ জনাই আজি আমি ইমানতে সামৰিছোঁ ধন্যবাদ আপোনালোকে যোৱাৰ আগতে কাইণ্ডলি চাহ একাপ খাই যাব চাহটো আমি বাহিৰত ছাৰ্ভ কৰিছোঁৱেই আৰু যিসকলে TA ফৰ্ম জমা দিয়া নাই কাইণ্ডলি আমাৰ ৰেজিষ্ট্ৰেশ্যন কাউণ্টাৰত TA ফৰ্মকেইখন জমা কৰি থৈ যাওক মানে এইটো চবৰ কাৰণে নাই আমি TA ফৰ্ম ইজ নট ফৰ SRLM ফৰ আদাৰ্ছ গতিকে থেংকছ এ লট ইউ অল এণ্ড আমি আকৌ সোনকালে লগ পাম আপোনালোকে চাহ একাপ খাই যাব এণ্ড